নাম্বাৰ 1 মই আৰু 2 নম্বৰ দুই নম্বৰ সাপ্লিমেণ্টাৰীটো মই একেবাৰে কৈ দিছোঁ আৰু চিফ মিনিষ্টাৰ মহোদয়ৰ সিদিনা আশ্বাস দিয়া ধৰণে গোলকগঞ্জবাসীয়ে বহুত আনন্দ পাইছে আৰু গোলকগঞ্জৰ পৰা বহুত মানুহে মোলৈ ফোনো কৰিছিলে যে আমাৰ এই তামাহাট কাঠালতলি ব্ৰিজখন যে চিফ মিনিষ্টাৰ মহোদয় বিধানসভা দিয়াৰ কথা স্বীকাৰ কৰিলে এইটো কিমান দিনত দিব এইটো ক্লিয়াৰ কৰিব দিছে মানে শুনিব বিচাৰিছে স্যাৰ ধন্যবাদ অধ্যক্ষ মহোদয় আসাম ৰিজিলিয়েন্স ব্ৰিজ প্ৰজেক্ট এইটো এটা ৱৰ্ল্ড বেংকৰ পৰা আমি লোৱা ঋণেৰে আমি নিৰ্মাণ কৰিম সমস্যাটো হ'ল যে ইয়াৰ বিল্ডিং ব্ৰিজৰ নাম এছেছমেণ্ট আৰু গোটেই কথাখিনি আগতে ঠিক হৈ যায় এছওপিডি আঁচনি বা আনটাইড ফাণ্ডৰ দৰে নহয় যে ইয়াক বদলাব পাৰি গতিকে যিখিনি আঁচনি এবাৰ ফ্ৰিজ হৈ গ'ল তাক বদলাব পৰা নাযায় বা তাৰ স্পেচিফিকেশ্যনো চেঞ্জ কৰিব পৰা নাযায় তথাপিতো মোৰ অনুৰোধ যে আপুনি কোনোবা এটা সময়ত আমাৰ এটা ডিটেইল জাষ্টিফিকেশ্যন এটা পিডব্লিউডিৰ আয়ুক্ত মহোদয়ৰ কাৰ্যালয়লৈ পঠাব আৰু তেখেতক মই অনুৰোধ কৰিম যে এবাৰ বিশ্ব বেংকৰ লগত কথা পাতি চাওক সম্ভৱ হয় নেকি কিন্তু সম্ভাৱনা কিমান দূৰ সেইটো আজিয়ে ক'ব নোৱাৰি কাৰণ ৱৰ্ল্ড বেংকত এবাৰ স্কিম ফ্ৰিজ হৈ গ'লে তাক ৰিঅপেন কৰাব নোৱাৰি দ্বিতীয়তে কথা যে তামাৰহাটৰ ব্ৰিজখন মই এটা উদ্দেশ্যৰ কথা কৈছোঁ ইণ্টেনশ্যনৰ কথা কৈছোঁ আজিয়ে সদনত তাৰ কোনো নিৰ্ধাৰিত সময় দিব পৰা নাযায় সময়ৰ লগে লগে চৰকাৰৰ ইচ্ছা আছে সময়ৰ লগে লগে পুঁজি সাপেক্ষে আমি হাতত ল'ম কিন্তু কালি কৰিব পৰহি কৰিব এই কথা সদনৰ মজিয়াত ক'ব পৰা অৱস্থাত মই নাই ধন্যবাদ শ্ৰী আতাবুদ্দিন মোল্লা হৈছে আপুনি দুটা কৰিলে আতাবুদ্দিন মোল্লা মাননীয় স্পিকাৰ ছাৰ আপোনাৰ জৰিয়তে মই মাননীয় মুখ্যমন্ত্ৰী তথা লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী মহোদয়ৰ ওচৰত জানিব বিচাৰিম মুখ্যমন্ত্ৰীৰ পথ নৱীকৰণ আঁচনিৰ জৰিয়তে আজিৰ পৰা প্ৰায় 1 বছৰ আগত অৰ্থাৎ যোৱা বাৰিষাৰ আগত ৰাজমিতা টু তাৰাঙ্গাপুৰ ধুমৰঘাট টু তাৰাঙ্গাপুৰ কাটাৰিহাৰা টু বননগৰ ৰাখালকিল্লা টু চাটাইমাৰী মৰিচবাৰী টু বাঁশাট্টাৰী আৰু লক্ষীপুৰ টু খলচাইবিটা এইকেইখন ৰাস্তাৰ অনুমোদনো হৈছিল আৰু আবণ্টনো দিয়া হৈছিল প্ৰায় 1 বছৰ আগত কিন্তু আজিলৈ কণ্ট্ৰাক্টৰ গৈ নাপালে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত মই অনুৰোধ জনাইছোঁ যে ৰাস্তাখিনি অতি সোনকালে কৰি দিবৰ কাৰণে কিবা ব্যৱস্থা কৰিব ঠিক আছে মাননীয় অধ্যক্ষ মহোদয় সাপ্লিমেণ্টাৰী যেহেতু ৰাস্তাখিনিৰ নাম আহিছে মই মুখত মনত ৰখা টান হ'ব আপুনি এখন লিখিতভাৱে মোক দিয়ক আৰু মই গোটেইখিনি লগে লগে ৱৰ্ক এলটমেণ্ট কেনচেল কৰি নতুন নিবিদা আহ্বান কৰাৰ ব্যৱস্থা হাতত ল'ম ছাৰ মই লিখি আনিছোঁ ধন্যবাদ আপুনি দি দিয়ক কুৱেশ্যন নম্বৰ 202 শ্ৰী অখিল গগৈ নালাগে মাননীয় অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা সন্মানীয় অধ্যক্ষ মহোদয় মোৰ প্ৰথম সাপ্লিমেণ্টাৰী মোৰ দুটা সাপ্লিমেণ্টাৰী আছে প্ৰথম সাপ্লিমেণ্টাৰীটো হ'ল যে আমি দেখিছোঁ যে যিবিলাকে এতিয়া NPS পাইছে নিউ পেঞ্চন ছিষ্টেমলৈ আহিলে বা নেশ্যনেল পেঞ্চন ছিষ্টেমলৈ আহিলে সেই ছিষ্টেমত খুব কম পৰিমাণে পেঞ্চন পাইছে মাহিলী যেনেকৈ ধৰক মোৰ লগত ইয়াত আছে গৌৰাংগ চন্দ্ৰ প্ৰাক্তন প্ৰধান শিক্ষক গোপালপুৰ ME স্কুল পাথাৰকান্দি কৰিমগঞ্জ তেখেতে এই মাহত মানে পাইছে 2553 টকা পেঞ্চন তেখেতৰ কেঞ্চাৰ হৈ আছে পৰিয়ালৰ লোকে জনাইছে যে তেওঁলোকৰ পৰিয়ালটো সাংঘাতিক ধৰণে বিপদত আছে কিন্তু তেওঁলোকে একেবাৰে চলিব পৰা অৱস্থাত নাই গৌৰাংগ চন্দ্ৰ তেখেতৰ নাম 2 নম্বৰটো হ'ল যে দম্বৰু খনাল তেখেতেও 2020 চনত ৰিটায়াৰ কৰিছিলে মুক্তিনাথ পোখৰেল ME স্কুল গমিৰি গহপুৰত তেখেতে আজিৰ দিনটোত 1437 টকাৰ পেঞ্চন লাভ কৰিছে তাৰপিছত আপুনি কুৱেশ্যনটো কৰক হয় শশধৰ নাথ আৰু এটা মাত্ৰ হেৰি কৰি শশধৰ নাথ প্ৰধান শিক্ষক লংগাই চাহ বাগিচা তেখেত পাথাৰকান্দি কৰিমগঞ্জ তেখেতে 1088 টকা পেঞ্চন পাইছে মাহেকত এতিয়া মোৰ প্ৰশ্নটো হ'ল যে পশ্চিমবংগ ৰাজস্থান হিমাচল প্ৰদেশ ছত্তীশগড় ঝাৰখণ্ড কৰ্ণাটক এইবিলাক ৰাজ্যই আগৰ NPSৰ পৰিৱৰ্তে OPSলৈ ঘূৰি আহিছে পশ্চিমবংগত প্ৰথমৰ পৰাই OPSতে আছে অসম চৰকাৰে
সকলো পেঞ্চনপ্ৰাপ্ত কৰ্মচাৰী অৱসৰ জীৱনৰ নিৰাপত্তাৰ বাবে সকলো কৰ্মচাৰীৰ বাবে কিছুমানটো OPSত আছে সকলো কৰ্মচাৰীৰ বাবে OPSলৈ ঘূৰি আহিবনে অনাৰেবল চিফ মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় ইয়াত যিকেইটা ফেচবুকৰ জৰিয়তে ডাটা সংগ্ৰহ কৰা হৈছে তাত সমস্যাটো এইটোৱে হ'ল যে এওঁলোক ভেঞ্চাৰ স্কুলৰ শিক্ষক আছিল আৰু মানৱীয়তাৰ কাৰণতে এখেতসকলক প্ৰাদেশিকৰণ কৰা হৈছিল চৰকাৰত এওঁলোকক চাকৰিৰ কাৰ্যকাল 3 বছৰ 4 বছৰ 5 বছৰ NPS আৰু OPSৰ গুণগত পাৰ্থক্য প্ৰাদেশিকিত ভেঞ্চাৰ স্কুলৰ শিক্ষকক লৈ কৰা উচিত নহয় আজি আমাৰ কনিষ্টবলত যিবিলাক ল'ৰা সোমাইছে বা আমি যি 1 লাখ ল'ৰাক নিযুক্তি দিছোঁ তেওঁলোকে OPSতকৈ বহুত বেছি টকা পইচা পাব আফটাৰ 35 years অফ ছাৰ্ভিচ আজি যিখিনি OPSৰ কাৰণে আমি সঘনাই পাই আছোঁ এই গোটেইখিনি অখিল গগৈ ডাঙৰীয়াৰ উত্তৰতে দেখা গৈছে যে তিনিওজনেই শিক্ষক আৰু এওঁলোক প্ৰাদেশিকিত বহুত দিন ব্যক্তিগত খণ্ড বা সামাজিক খণ্ডত কাম কৰি তেওঁলোক ভেঞ্চাৰ আছিলে ভেঞ্চাৰৰ পৰা প্ৰভিন্সিয়েলাইজ হ'ল কোনোবা 8 মাহ কাম কৰিছে কোনোবাই 6 মাহ কাম কৰিছে কোনোবাই 2 বছৰ কাম কৰিছে কোনোবাই 3 বছৰ কাম কৰিছে এতিয়া এখেতসকলে চৰকাৰৰ পেঞ্চন পোৱাৰ বাবে বহুতে যিটো ৰিকোয়াৰ্ড পিৰিয়ড অফ সাৰ্ভিস কৰিব লাগে সেই সাৰ্ভিসটোও কৰা নাছিলে যে এওঁলোক OPS হলেও পেঞ্চন পাব বুলি কোনো গ্যাৰেন্টি নাছিলে কাৰণ পেঞ্চন পাবৰ কাৰণে এটা ৰিকোয়াৰ্ড সাৰ্ভিস এটাও কৰিব লাগে এতিয়া প্ৰশ্নটো হ'ল ভাৰত চৰকাৰে এখন কমিটি বনাই দিছে OPS আৰু NPSৰ বিষয়টো আলোচনা কৰাৰ কাৰণে তাতে অসম চৰকাৰে এটা প্ৰস্তাৱ দিছে যেটো যোৱাকালি কেৰালাটো একেখিনি কথা কেৰালাৰ বিধানসভাত এইবাৰ বাজেটত উল্লেখ কৰা হৈছে যে এচিউড পেনশন অৰ্থাৎ এজন ব্যক্তিয়ে OPS হওক NPS হওক এটা এচিউড পেনশন এটা তেওঁলোকে পাব লাগে আৰু অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ যিখন কমিটি বনাই দিছে ফাইনেন্স সেক্ৰেটাৰী লগত সেই ফাইনেন্স সেক্ৰেটাৰী নেতৃত্বত হোৱা কমিটিখনত অসম চৰকাৰে স্মাৰক পত্ৰ দিছে যে OPS হওক NPS হওক এচিউড পেনশন এটা পাব লাগে বিষয়টোলৈ ভাৰত চৰকাৰে আলোচনা কৰি আছে আৰু এই আলোচনাবিলাক দেশ ভিত্তিক হ'ব লাগিব কিছুমান ৰাজ্যই বেংগলৰ কথা কৈছে বেংগলে OPS লোৱা নাই বেংগলে মানুহক দিয়া নাই কাকো দিয়ে নিদিয়ে যত অসম চৰকাৰে দি আছে বেংগলে দিয়ে নিদিয়ে কৰবাত কিবা এটা ললে কৰবাত কিবা এটা কাটি লয় গতিকে আমি কালেক্টিভ স্পিৰিটত আছো আজি ৰাজস্থানে OPS দিছে ঘোষণা কৰিছে টকা কাটি লোৱাটো বন্ধ কৰিছে কিন্তু মানুহেটো OPS পোৱা নাই হিমাচলে কান এইকেদিন যোন ৰিটায়াৰ হৈ আছে তেওঁলোকেটো OPS আগৰ পৰাই পাই আছে অসমৰ বাহিৰে বাকি জায়গাতো ভেঞ্চাৰ স্কুলৰ শিক্ষক নাই গতিকে ৰাজস্থান বা বিভিন্ন জায়গাত বিভিন্ন অপজিশনত থকা চৰকাৰে কি কৰিছে খালি NPSৰ কন্ট্ৰিবিউশন কাটাটো বন্ধ কৰি দিছে আৰু মানুহখিনি কৈছে যে আপোনালোক OPS হৈ গল এটা তেওঁলোক OPS হল নে নাই 2035 তে গম পাব মানুহ ৰিটায়াৰ হ'ব 2035 হতে অসমতে আগত ৰিটায়াৰ হৈ আছে ভেঞ্চাৰ স্কুলৰ ঘটনাৰ কাৰণে এটা তেওঁলোকেটো আৰ্থিক অৱস্থা ভাল কৰি লৈছে NPSৰ টকা কটা বন্ধ কৰি দিছে মানুহখিনি OPS এই সময়ত পাব নাপাব তাৰ কোনো গ্যাৰেন্টি নাই মানুহখিনিটো কি হ'ব হেতুলৈ দিল্লীটো আলোচনা চলি আছে কাৰণ এইবিলাক ন্যাশনাল পলিসি হ'ব লাগিব ৰাজ্য চৰকাৰে ইয়াত পলিসি লৈ কোনো লাভ নাই কেন্দ্ৰীয় চৰকাৰে এখন আঁচনি কৰি দিছে আৰু সেই কমিটিখনৰ প্ৰতিবেদন আহিলে আমি প্ৰতিবেদন অনুসৰি কাম কৰিম আমাৰ ৰাজ্য চৰকাৰে স্পষ্টভাৱে কেন্দ্ৰীয় চৰকাৰক জনাই দিছে যে আমি এচিউড পেনশন এটাক মুখকটা কৰো যে এটা মিনিমাম পেনশন এটা মানুহে পাবই লাগিব সেই কথাটো আমি কেন্দ্ৰীয় চৰকাৰক আমাৰ মেমৰেন্ডামত আমি জনাই দিছো কিন্তু যোৱা কেইদিনমান আগতে সদনত পীযুষ হাজৰিকা ডাঙৰী এটা উত্তৰ দিছিলে নতুন কৰ্মচাৰীখিনি OPSত যাব নোখোজে যি আজিকালি এপইন্টমেন্ট পাইছে পৰখি এপইন্টমেন্ট পাইছে কাৰণ দে হেভ এ লং সাৰ্ভিস কেৰিয়াৰ অফ 35 years
যি ল'ৰাই 20-21 বছৰত চাকৰি কৰিছে তেওঁলোকে 40 বছৰ চাকৰি কৰিব গতিকে 40 বছৰত NPSত তেওঁলোকে চাকৰি কৰাৰ পিছত যিমান পেনশন পাব it will be almost equivalent to the salary সেইকাৰণে ই এটা নিয়ম হ'ব নোৱাৰে আজি যদি আপোনালোকে কয় যে মই OPS কৰি দিম আজি চাকৰি পোৱা ল'ৰাখিনিয়ে প্ৰতিবাদ কৰিব যে আমাকতো নালাগে OPS কাৰণ পৰিৱেশ সময়ৰ লগে লগে পৰিৱৰ্তন হৈ যায় সেইকাৰণে ভাৰত চৰকাৰক মই যোৱাবাৰো সদনত উত্তৰ দিছোঁ যে আমি যেহেতু চেন্ট্ৰেল পে স্কেল ইমপ্লিমেণ্ট কৰিছোঁ আমি ভাৰত চৰকাৰৰ লগত যাম ৰেলৱেৰ কৰ্মচাৰীও আছে ভাৰত চৰকাৰৰ অধীনত কাম কৰা কিমান লাখ লাখ কৰ্মচাৰী আছে গতিকে তেওঁলোকৰ হিতৰ কাৰণে যিটো সিদ্ধান্ত গ্ৰহণ হ'ব ৰাজ্য চৰকাৰেও সেই সিদ্ধান্তটো গ্ৰহণ কৰিব কিন্তু ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলৰ পে স্লিপখন লৈ পেলাই যে গোটেই কৰ্মচাৰীৰে তেনেকুৱা এটা অৱস্থা হ'ব তেনেকুৱা ভয় খুৱাই থকাটো উচিত নহয় কাৰণ এইটো তথ্যৰ ওপৰত প্ৰতিষ্ঠিত নহয় 3 বছৰ চাকৰি কৰা আৰু 30 বছৰ চাকৰি কৰা মানুহৰ মাজত বহুত বেছি পাৰ্থক্য থাকে অধ্যক্ষ মহোদয় মই মোৰ সেকেন্ড সাপ্লিমেন্টাৰীটো কৰি লওঁ অধ্যক্ষ ডাঙৰীয়া যদিও তেখেতে কৈছে যে এইটো 3 মাহ 4 মাহ 3 বছৰ কাম কৰা মই যি তিনিটা উদাহৰণ দিছিলোঁ এজনৰ 10 বছৰ এজনৰ 9 বছৰ এজনৰ 8 বছৰ চাকৰি হৈছিলে আৰু মোৰ লগত আৰু তেনেকুৱা ঢেৰ আছে বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ পৰা যিবিলাকৰ পৰা কিন্তু দেখা গ'ল যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আচলতে পুৰণি পেঞ্চন ব্যৱস্থালৈ আহিব খোজা নাই এতিয়া মোৰ দ্বিতীয় মোৰ সাপ্লিমেন্টাৰীটো হ'ল মাননীয় মুখ্যমন্ত্ৰীয়ে যোৱা 21 মাৰ্চ 2023 তাৰিখৰ দিনা বিধানসভাত মোৰ এটা সংকল্প প্ৰস্তাৱৰ উত্তৰত কৈছিলে যে 2035 চনতহে মানে গম পোৱা যাব যে আচলতে লাভ হৈছে নে লোকচান হৈছে এই কথাটো কৈছিলে যে OPS আৰু NPSৰ গ্যাপটো মানে যদি OPS আগতে যেটো পাইছিলে তেনেকুৱা পেনশনত যদি যিমান বেছি পায় তাতকৈ যদি NPSত কম পায় তাৰ যেটো মাজৰ যেটো গ্যাপ সেইটো আমাৰ ৰাজ্য চৰকাৰে দি দিম বুলি কৈছিলে এতিয়া অসমত 7600 জনে নতুনকৈ পেনশন পায় NPS পায় 7600 জনে কিন্তু এই 7600 জনক এজনকো য'ত কোনোবাই 400 টকা পায় কোনোবাই 300 টকা পায় কোনোবাই 2500 টকা পায় সিমান টকালৈকে পায় তেওঁলোকৰ OPS আৰু NPSৰ যেটো গ্যাপ সেই গ্যাপটো এতিয়ালৈকে 1 টকাও দিয়াৰ ব্যৱস্থা কৰা নাই যেতিয়ালৈকে OPS লাগু নকৰিব এতিয়ালৈকে এই 7600 জন বা যিকোনো এজন ৰিটায়াৰ কৰা নতুন এমপ্লয়ী চৰকাৰে এই গ্যাপটো যেটো গ্যাপ সেই গ্যাপৰ এমাউণ্টটো পে কৰাৰ ব্যৱস্থা কৰিবনে তেখেতৰ প্ৰতিশ্ৰুতি অনুসৰি 21 মাৰ্চ 2023 তাৰিখৰ প্ৰতিশ্ৰুতি মাননীয় অধ্যক্ষ মহোদয় মই হাউচত কোনো প্ৰতিশ্ৰুতি দিয়া নাই মই কৈছোঁ যে এই গ্যাপটো এছিয়ৰ্ড পেনশন স্কিম হিচাপে দিবলৈ ভাৰত চৰকাৰৰ কমিটিৰ ওচৰত আমি আৰ্জি দিছোঁ এতিয়া আৰ্জিৰ পিছত ভাৰত চৰকাৰৰ প্ৰতিবেদন আহিব ভাৰত চৰকাৰে অসম চৰকাৰৰ আৰ্জিটো মানি ল'লে আমি সেই অনুসৰি কাম কৰিম একজেক্টলি আমি হাউচত যিটো কৈছোঁ সেইখিনি আমি ভাৰত চৰকাৰক লিখি দিছোঁ যে সব ষ্টেটৰ কমেণ্ট বিচাৰিছিল অসমৰ কমেণ্ট এইটোৱে আছিলে যে যদি এজন OPS ৰিটায়াৰ হ'লে 50% পেনশন পায় NPS ওজনেও বেংকৰ পৰাই হওক চৰকাৰৰ পৰাই হওক 50% পেনশন পাব লাগে এইটো অসম চৰকাৰৰ বিচাৰ আৰু আমি সেই বিচাৰটো ভাৰত চৰকাৰক দিছোঁ ভাৰত চৰকাৰৰ কমিটিৰ ৰিকমেণ্ডেশ্যন অহাৰ পিছতহে ৰাজ্য চৰকাৰে ব্যৱস্থা ল'ব পাৰিব বুলি সিদিনাখনো প্ৰশ্নৰ উত্তৰত মই বাৰে বাৰে কৈছোঁ গতিকে তেখেতে কোৱা ভিডিঅ'টো যদি দেখুৱাই দিব লাগে মই ইয়াত সাউণ্ডটো দি দিওঁ প্লিজ তেখেতে কৈছিলে যে যেটো OPS পালে যেটো পইচা পেনশন পালেহেঁতেন 10 বছৰত সেই পৰিমাণটো আৰু NPSৰ পৰিমাণটো দুইটা ক্যালকুলেট কৰা হ'ব আৰু ক্যালকুলেট কৰি যেটো গ্যাপ সেই গ্যাপৰ এমাউণ্টটো দি দিলে মুখ্যমন্ত্ৰী ভিডিঅ'টো অখিল গগৈয়ে নিজৰ ফেচবুকত ধুনীয়াকৈ এডিটিং নকৰাকৈ প্ৰকাশ কৰি দিলে হৈ যাব ঠিক আছে ধন্যবাদ নেক্সট এতিয়া চৰকাৰ তাৰমানে OPS লৈ ঘূৰি নাযায় চৰকাৰে NPS কৰিব নহয় জানো অসম চৰকাৰে কেতিয়া কৰ্মচাৰীবিলাকক OPS নিদিয়ে মানে না এইটো কুৱেশ্যন নহয় মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া মই মুখ্যমন্ত্ৰীৰ পৰা জানিব বিচাৰিছোঁ কাৰণ আজি NPSত প্লিজ এতিয়া যদি মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া পৰিষদীয় মন্ত্ৰী এনেকৈ টেবুলৰ পৰা দি থাকে চেয়াৰৰ পৰা প্লিজ অনাৰেবল মিনিষ্টাৰ লাগিব তেনেকৈ অনাৰেবল মিনিষ্টাৰ হ'ব তেওঁ যিটো কৈ আছে খালি অনাৰেবল মেম্বাৰ আপুনি কুৱেশ্যন কৰক কুৱেশ্যনটো সম্পৰ্কত মোৰ স্বাভাৱিকতে প্ৰশ্নটো হৈছে যে 2 লক্ষ
58,456 জন এতিয়া NPSত আমাৰ কৰ্মচাৰী আছে কিন্তু আমি ইয়াতে এছিয়ৰ্ড পেঞ্চনৰ কথা আজি মুখ্যমন্ত্ৰী কৈছে এইটো হ'ব নহ'ব আমি গম পোৱা নাই কিন্তু কথাটো হৈছে NPSত এই যি 4 লক্ষ কৰ্মচাৰী আছে 4 লক্ষতকৈ বেছি কৰ্মচাৰী তেওঁলোকৰ মাজত কিন্তু ৰিচেণ্টমেণ্ট আছে সাংঘাতিকভাৱে ৰিচেণ্টমেণ্ট আছে তেওঁ অকল ৰিটায়াৰ্ড এই 2-3 বছৰীয়া শিক্ষকৰ ৰিটায়াৰমেণ্টৰ বিষয়টোৰে এই বিষয়টোক চালিজাৰি চোৱাটো উচিত নহয় বুলি মই ভাবোঁ কাৰণ এতিয়া NPSৰ অন্তৰ্ভুক্ত সকলো কৰ্মচাৰীৰ মাজতে আমি বুজা মতে বা আমি দেখা মতে ৰিচেণ্টমেণ্টটো আছে আৰু এটা জেনেৰেল ডিমাণ্ড উঠি আছে যে NPSৰ পৰা OPSলৈকে যাব লাগে এই সংক্ৰান্তত তেওঁলোকে আপুনি কুৱেশ্যনটো কৰক আচ্ছা চৰকাৰে কৈছে এছিয়ৰ্ড পেঞ্চনৰ কথা কৈছে কিন্তু কি অসুবিধা আছে OPSলৈকে যোৱাৰ কাৰণে যদি এই কথাটো মুখ্যমন্ত্ৰীয়ে বিতংভাৱে বুজায় আমি বুজিলে ভাল পাম মাননীয় অধ্যক্ষ মহোদয় আজিৰ দিনটোত মোৰ পেঞ্চনৰ বিল 1700 কোটি টকা মাহত আৰু আমি যদি OPS ব্যৱস্থাত থাকিব লাগে তেলে উইদিন 5 ইয়াৰ্ছ ৰাজ্য চৰকাৰ ভাঙি যাব কোনো চলোৱা ৰাস্তাই নাথাকিব 17 তাৰমানে চৰকাৰ অৰ্থনৈতিক অৱস্থা বেয়া আৰু ভালৰ কথা নহয় অৰ্থনৈতিক অৱস্থা বেয়া মানে আপুনি মাননীয় অধ্যক্ষ মহোদয় আছে অখিল গগৈ ডাঙৰীয়াৰ জবাব সেই ধৰণে মই দিব নোৱাৰোঁ যদি পেঞ্চন দি থাকিব লাগে অৰ্থনীতি বেয়া হৈ যাব আজি বেয়া নহয় যদি OPSত আমি পেঞ্চন দিব লাগে চেলাৰী আমাৰ আজিৰ দিনত হ'ল সে 2800 3000 পেঞ্চন এই বছৰ আমাৰ হৈছেগৈ 1700 কোটি পাৰ মান্থ আৰু যদি 5 বছৰত তাৰ যিটো বেৰোমিটাৰ OPS মতে যদি দি থাকিব লাগে চেলাৰীতকৈ পেঞ্চনৰ বিল বাঢ়ি যাব মানুহৰ লাইফ এক্সপেক্টেন্সি বাঢ়ি গৈ আছে সেইটো কাৰণে ভাৰত চৰকাৰে সিদ্ধান্ত লৈছিল যে মানুহখিনিয়ে একে সুবিধা পাওক কিন্তু আমি টকাখিনি বেংকত ইনভেষ্ট কৰি যাওঁ প্ৰথমৰ পৰা যাতে বেংকৰ পৰা আমি যেটো ইন্টাৰেষ্ট পাওঁ সেইখিনি দি কৰ্মচাৰীখিনিক চাব পাৰিম এতিয়া যিখিনি কথা আমি বুজাব খুজিছো এটা পক্ষৰ পৰা আপোনালোকে বুজিব নালাগে ইয়াত যেটো আমি ডেটা দিছো অসমত 4 লাখ কৰ্মচাৰী আছে 4 লাখ NPSৰ মানুহ নাই ডাটাটো 4 লাখ কৰ্মচাৰীৰ 1,75,000 জন OPSতে আছে তাৰমানে 2 লাখ ৰাফলি 2 লাখ কৰ্মচাৰীৰ কোনো ইয়াত সমস্যা নাই 2,52,000 জন কৰ্মচাৰী আছে যোন NPSত আছে তাৰো 95,000 আৰু 32,000 যোৱা ডেকা বয়সতে মানে একেবাৰে 20-21 বছৰত আমাৰ চৰকাৰ দিনত নিযুক্তি হৈছে তেওঁলোকে 35 ইয়াৰ চাকৰি কৰাৰ পিছত OPSতকৈ তেওঁলোকে বেছি পইচা পাব সমস্যাটো হৈ আছে মাজত 50,000 যিখিনি কৰ্মচাৰী আছে আৰু এই কৰ্মচাৰীখিনি কেতিয়াও ফ্ৰেছ এপইণ্টমেণ্ট হোৱা নাছিল এই কৰ্মচাৰীবিলাক ৰেগুলাৰাইজ হৈছিল গতিকে অকণমান এক পক্ষৰ পৰা কথাখিনি শুনি থাকিব নালাগে যদি আপোনালোকে কেতিয়াবা কথাখিনি বুজিব খোজে ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা আমি প্ৰেজেণ্টেশ্যন দিম ষ্টেটখনটো চবৰে ইয়াতে সকলোৱে বহি বুজি পাব আকৌ এবাৰ মই কৈছোঁ যে 4,04,000 জন আমাৰ কৰ্মচাৰী আছে ইয়াৰে 1,75,998 অলৰেডি কাভাৰ্ড আণ্ডাৰ OPS আপোনালোকে ভাষণত 4 লাখ বুলি কৈ দিয়ে এই মাত্ৰ প্লিজ এই মাত্ৰ আপুনি কাক প্ৰতিনিধিত্ব কৰে মই নাজানো সিদিনাখনটো আপোনাৰ নেতৃত্বত সব ওলাই গ'ল গতিকে আপুনিয়ে বিৰোধী দলপতি নে কোনটো মই নাজানো আমি বুলি ক'লে আপোনাৰ লগত কষ্ট হৈ যায় আপোনাৰ ইমান পাৱাৰ আছে কংগ্ৰেছ UDFকো একেদিনাই মিলাই দিলে গতিকে আপোনাৰ অদ্ভুত পাৱাৰ আছে না তেখেতক উত্তৰ দিছোঁ তেওঁ আমি বুলি কৈছে নিৰ্দলীয়ৰ আমি কি থাকে মই হ'ব লাগিব তাৰমানে আপোনালোকে অথৰিটি দিছে আমি বুলি কোৱাৰ কাৰণে নহ'লে এজনে মই জেগাত আমি কিয় কয় মাননীয় অধ্যক্ষ আপুনি পুৰণি পেঞ্চন ব্যৱস্থা কৰিব নে নকৰিব সেইটো উত্তৰ দিয়ক এখন পলিটিকেল উত্তৰবিলাক নালাগে আমাক অধ্যক্ষ মহোদয় এখন কোনো আমাক পুৰণি পেঞ্চন লাগে অধ্যক্ষ মহোদয় এইটো কোনো গোটেই অসমৰ মানুহে গোটেই ভাৰতৰ মানুহে পুৰণি পেঞ্চনৰ কথা কৈছে বেলেগ বেলেগ ৰাজ্যত পুৰণি পেঞ্চন আছে অধ্যক্ষ মহোদয় কেৱল বিজেপি চৰকাৰখনে পুৰণি পেঞ্চন নিদিয়ে য'তে বিজেপি আহিছে তাত পুৰণি পেঞ্চন মাননীয় অধ্যক্ষ মহোদয় পুৰণি পেঞ্চন দি আছে কিয় পুৰণি পেঞ্চন নিদিব মাননীয় অধ্যক্ষ মহোদয় এই এনেকে বেনেটটো লগাই দি ক'বনে নাই কওক এইটো নক্সালৰ কেম্পত হয়
বিধানসভাত নহয় গতিকে এইটো মই উত্তৰ নিদিওঁৱে মৰি যাম কিন্তু এইটো উত্তৰ নিদিওঁ আপুনি কওক এনেকৈ বেইনত নক্সালৰ কেম্পত হয় সেইটো কাৰণে আমাৰ চানমাৰী PSত কোৰ্টত কেছো চলি আছে নক্সাল কেম্পৰ ওপৰত গতিকে এতিয়া অধ্যক্ষ মহোদয় আমি কোনেও 4 লাখ কোৱা বুলি কোৱাটো মই কোৱা নাই প্ৰশ্নকৰ্তাই কমপ্লিটলি কৈছে 4 লাখ কৰ্মচাৰী বুলি গতিকে প্ৰথম মই হাউচত ভুলটো ভাঙি দিব খুজিছোঁ যে এইটো 4 লাখ নহয় কিমান হয় 2,58,000 জন এইটো ছাবষ্টেঞ্চিয়েল নাম্বাৰ মই নহয় বুলি কোৱা নাই 2,58,000ৰ অলমষ্ট 1.5 লাখ কৰ্মচাৰী আমাৰ চৰকাৰৰ দিনত নিযুক্তি পাইছে আৰু একেবাৰে সৰু বয়সত নিযুক্তি পাইছে তেওঁলোক OPSত যাবও নোখোজিব এতিয়া সমস্যাটো কিমানজন মানুহৰ হ'ল 70, 80, 90,000 মানুহৰ সমস্যা আৰু এই মানুহখিনি কোন যাক মই শিক্ষামন্ত্ৰী থাকোঁতে বিভিন্ন পৰ্যায়ত চাকৰি প্ৰাদেশিকৰণ কৰিছিলোঁ 2012 চনৰ পিছত সেইকাৰণে 10 বছৰৰ কথা কৈছে 2012ৰ পিছতে এওঁলোকৰ চৰকাৰত ৰেগুলাৰাইজ হৈছে ৰেগুলাৰাইজ কৰ্মচাৰী আৰু নিযুক্তিপ্ৰাপ্ত কৰ্মচাৰীৰ মাজত এটা ডিফাৰেন্স আছে আৰু ভাৰত চৰকাৰৰ কমিটিখন কাম কৰি আছে ৰিপৰ্ট আহক ৰিপৰ্ট সদনত সকলোৱে জানিব আৰু আজিতো প্ৰশ্নকৰ্তা নিজে ট্ৰেড ইউনিয়ন মুভমেণ্টৰ লগত জড়িত আটাইতকৈ কৰ্মচাৰী কোন আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টত আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মানুহখিনিয়েতো এতিয়ালৈকে ৰাস্তাত নামা নাই তাৰমানে দে আৰ ইন ডেলিবাৰেশ্যন উইথ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট গতিকে আজি প্ৰশ্নকৰ্তাই ভাল কৰি জানিব যে ৰেলটোতো তেখেতৰে দলৰ ট্ৰেড ইউনিয়ন আছে বেংকত তেখেতৰ দলৰ ট্ৰেড ইউনিয়ন আছে আজি বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ কাৰ্যালয়ত তেখেতৰ দলৰ ট্ৰেড ইউনিয়ন আছে তেওঁলোকতো আন্দোলনত নমা নাই তাৰ মানে কি যে ভাৰত চৰকাৰৰ লগত কবাত নহয় কবাত এটা সুন্দৰ আলোচনা চলি আছে গতিকে আমি অলপ অপেক্ষা কৰিব লাগে মই ইমান সংকল্প প্ৰস্তাৱতো কৈছিলোঁ যে আমি অলপ অপেক্ষা কৰা ভাল ভাৰত চৰকাৰৰ কমিটিৰ ৰিপৰ্টটো কি হয় আৰু কমিটিৰ ৰিপৰ্টটো যদি নিগেটিভ হয় যোৱাবাৰো মই কৈছিলোঁ তেতিয়া আমি হাউচত আকৌ এবাৰ বহিম এই মানুহখিনিতো আমাৰে মানুহ কিন্তু এনেকৈ আপুনি OPS কৰিব নে NPS কৰিব তেনেকৈ থোৰে ৰাজহুৱা সেৱা চলিব এইখনতো গভৰ্ণমেণ্টৰ মই মালিক নহয় আই এম জাষ্ট এ কাষ্টডিয়ান অফ দ্য গভৰ্ণমেণ্ট আজি কংগ্ৰেছে উইথড্ৰ কৰিছে তেওঁলোকেওতো এইটোৰ লগতে আছিলে ধন্যবাদ কুৱেশ্যন নম্বৰ 200 মুখ্যমন্ত্ৰী মহোদয় যিখিনি কথা ক'লে তেখেতে পূৰ্বৰ চৰকাৰৰ অকল শিক্ষা বিভাগৰ নিযুক্তিটোক লৈ ক'লে কিন্তু 1/1/2004 চনৰ পৰা ছাৰ অল্ড পেঞ্চন স্কিম বাতিল হৈছে ভাৰত ৰত্ন অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ প্ৰধানমন্ত্ৰীত্বৰ কালচোৱাত তেতিয়া ছাৰ এডুকেশ্যন হেল্থ ভেটেনেৰী SES গৃহ পঞ্চায়ত এইবিলাক বিভাগত হৈছিল তেখেতে কৈছে অলৰেডি নিযুক্ত হৈ থকা গতিকে ছাৰ সেইবিলাক বিভাগৰ ক্ষেত্ৰত কিয় কণ্ট্ৰিবিউটৰী লৈ থকা হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কমিটিৰ ৰিকমেণ্ডেশ্যনৰ পিছত সব হ'ব আজিও ছাৰ তেখেতে এইখিনি কথা উত্তৰ দিব লাগে অধ্যক্ষ মহোদয় অসম গৌৰৱ তৰুণ গগৈৰ দিনত অসমত OPS লাগু হৈছিলে ইয়াত ভাৰত ৰত্ন অটল বিহাৰী ভাৰত চৰকাৰৰ দিনতে হৈছে 1/1/2004 চনৰ পৰা স্যাৰ সেইসকলক কিয় স্যাৰ কণ্ট্ৰিবিউটৰী কৰা হৈছে সেইসকলক স্যাৰ কণ্ট্ৰিবিউটৰী ল'ব নালাগে সেইসকলক স্যাৰ OPS পাব লাগে স্যাৰ OPS দিয়াটো কৰিব লাগে স্যাৰ ঠিক OPS আনিব লাগে আপোনালোকে ৰেডি হৈ দিব লাগে জাকিৰ হুছেইন সিকদাৰ মাননীয় অধ্যক্ষ মহোদয় কোনো ৰেকৰ্ড মাননীয় অধ্যক্ষ মহোদয় তৰুণ গগৈৰ নামটো কোনো ৰেকৰ্ড এইটো কেন্দ্ৰৰ বিজেপি চৰকাৰৰ দিনত হৈছে Don't display postcard. Please don't display. তৰুণ গগৈৰ নামটো আমি কিয় বিচাৰি দিলোঁ এইটো ৰাজনীতি নহয় Question number 2003 আপুনি কৈ আছে ভাৰত চৰকাৰ 2004 চনৰ শ্ৰী ৰূপেশ গোৱালা সন্মানজনকভাৱে প্ৰধানমন্ত্ৰী শ্ৰী ৰূপেশ গোৱালা কালেক্টিভ স্যাৰ কেবিনেট কালেক্টিভ ডিসিশন শ্ৰী ৰূপেশ গোৱালা OPS no শ্ৰী ৰূপেশ গোৱালা স্যাৰ আমি ওয়াকআউট কৰিছো এফালে কোনো ৰেকৰ্ডত OPS লাগে OPS মোদী ডাঙৰীয়া দিনত যদি তাত OPS লগাব পাৰে তেতিয়া তৰুণ গগৈ কেলে OPS লগালে তেতিয়ালে ৰূপেশ গোৱালা এবসেন্ট অধ্যক্ষ ডাঙৰীয়া যিসকলে OPS বিচাৰে সেই অনাৰেবল মিনিষ্টাৰ বাহিৰত কওক এইটো বাহিৰৰ কাম নো উকিল গগৈ দিছ ইজ নট ইনসাইড দি হাউস ইউ গো আউটসাইড মাননীয় অধ্যক্ষ মহোদয় আজি
এটাই কথা যে OPS আৰু NPSৰ ওপৰত আমি গোটেই কথাখিনি কৈছোঁৱেই যোৱাকালিয়ে ফেচবুকত ডিচাইড কৰি লৈছে আমি সদন ত্যাগ কৰিম এইবিলাক আচলতে সদনৰ বিশেষাধিকাৰ ভংগ সদনত কি হ'ব আগদিনাখনেই মানুহে গম পাই যায় এইটো যোৱাকালিয়ে ফেচবুকত কথা বতৰা পাতি হৈ গৈছে কাৰ কি কমেণ্ট আছে কি কমেণ্ট দিয়ক আৰু অসমত OPS তৰুণ গগৈ চৰকাৰে প্ৰৱৰ্তন কৰিছে কোনো বিজেপি চৰকাৰে প্ৰৱৰ্তন কৰা নাই প্লিজ আমি এটা কথা no debate no discussion আপুনি বহক মুখ্যমন্ত্ৰী ৰিপ্লাই দিব আপুনি বহক এটা কথা ক'ব আমাৰ পাৰ্টি ফালৰ পৰা প্লিজ নো যি সকলে OPS বিচাৰে সেই সকলে OPS দিও কোনো হয় NPS বিচাৰে সেই সকলক NPS দিও এইটো হল no discussion no more this is question award এটো question award হয় ইয়াত কোনো ডিসকাশন নহয় সলভ হৈ যাব আপুনি বাহিৰত ডিসকাশন কৰক প্লিজ অনাৰেবল ভেঞ্চাৰ স্কুলৰ শিক্ষকসকল আপুনি বাহিৰত এই সকল 2000 আপুনি বাহিৰত ডিসকাস কৰক না গতিকে সেই সকল 30 আপুনি বাহিৰত ডিসকাশন কৰক মাইক বন্ধ কৰক অনলি কুৱেশ্যন অধ্যক্ষ মহোদয় ESIৰ দ্বাৰা কোনো ৰেকৰ্ডত নাযাব ৰফিকুল ইছলাম অধ্যক্ষ মহোদয় ESIৰ দ্বাৰা বীমাকৃত বিভিন্ন উদ্যোগ প্ৰতিষ্ঠানৰ লগত জড়িত কৰ্মচাৰী বা শ্ৰমিকসকলৰ সুবিধাৰ্থে ছ'চাইটি গঠনৰ এটা বিষয় আজিও অমীমাংসিত হৈ আছে সিদ্ধান্তত উপনীত হ'ব পৰা নাই আৰু মই জানিবলৈ পোৱা মতে ভাৰতবৰ্ষৰ 4খন ৰাজ্যত ছ'চাইটি গঠন হৈছে আৰু আমাৰ কাষৰীয়া ৰাজ্য ত্ৰিপুৰাতো ছ'চাইটি গঠন হৈছে আৰু ছ'চাইটি গঠন হোৱাৰ পিছত ত্ৰিপুৰাৰ উদ্যোগ খণ্ডৰ শ্ৰমিক কৰ্মচাৰীসকলৰ যথেষ্ট সুবিধা হৈছে আৰু মই ভাবোঁ যে আমাৰ ইয়াতো যদি ছ'চাইটি গঠন হয় তেন্তে ইয়াৰ শ্ৰমিক কৰ্মচাৰীসকল পূৰ্বৰ তুলনাত আৰু অধিক লাভান্বিত হ'ব আজিৰ তাৰিখত যিটো বিলিং হয় বীমাকৃত ব্যক্তিগৰাকী বা তেওঁৰ নিৰ্ভৰশীল ব্যক্তিসকল যদি চিকিৎসাধীন হ'ব লগা হয় তেন্তে বিলিঙৰ যিটো অংশ চেণ্ট্ৰেল গভৰ্ণমেণ্টে 87.5% আৰু ষ্টেট গভৰ্ণমেণ্টে 12.5% শ্বেয়াৰ কৰে কিন্তু ছ'চাইটি হোৱাৰ লগে লগে 100% বিলিং চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিব আৰু সেইটো হোৱাৰ লগে লগে আমাৰ ৰাজ্য চৰকাৰৰ যি ফাইনেন্সিয়েল বাৰ্ডেন সেইটো হ্ৰাস পাব কমিব আৰু কৰ্মচাৰীসকলো যথেষ্ট উপকৃত হ'ব গতিকে এই যি ছ'চাইটি গঠনৰ প্ৰক্ৰিয়া অতি সোনকালে সমাধান কৰিলে মই ভাল হ'ব বুলি ভাবোঁ আৰু এই ক্ষেত্ৰত গভৰ্ণমেণ্টে এখন কমিটিও বনাই দিছিল কমিটিয়ে অধ্যয়নো কৰিলে আৰু আমিও ব্যক্তিগতভাৱে যোগাযোগ কৰি পেলাই খবৰ লৈছিলোঁ কৰ্মচাৰীসকল যথেষ্ট লাভান্বিত হৈছে গতিকে বিষয়টো অতি সোনকালে মীমাংসা কৰিলে ভাল হয় কাৰণ আজিৰ তাৰিখত ESIৰ যিবিলাক হস্পিটেলৰ লগত টাই আপ আছে সেই টাই আপ থকা হস্পিটেলবিলাকে সময়মতে বিলিং নোপোৱাৰ কাৰণে কৰ্মচাৰীসকল চিকিৎসাৰ ক্ষেত্ৰত যিখিনি সুবিধা পাব লাগে নাপায় আৰু বহু হস্পিটেলে ৰিফিউজ কৰাও দেখা যায় কাৰণ এবছৰ 2 বছৰলৈকে পেমেণ্ট পেণ্ডিং হৈ থাকে অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে এই বিষয়টোক লৈ পেলাই আমাৰ ESIৰ আণ্ডাৰত যিসকল ব্যক্তি আছে তেওঁলোকৰ লগত আমি কেইবালাইনো আলোচনা কৰিছোঁ অধ্যক্ষ ডাঙৰীয়া কৰ্মচাৰী ৰাজ্য বীমা আঁচনি অসম এখন সামাজিক সুৰক্ষা আৰু জনহিতকৰ আঁচনি হয় ESI Act 1948 58 অনুচ্ছেদ অনুসৰি 28/12/1958 তাৰিখে অসম চৰকাৰৰ অধীনত এই বিভাগটোৰ গঠন কৰা হৈছিল বৰ্তমান সময়ত এই বিভাগটোৰ অধীনত 26খন ঔষধালয় আছে আৰু নতুনকৈ 7খন স্থাপনৰ যোজনা কৰা হৈছে কৰ্মচাৰী ৰাজ্য বীমা নিগমৰ পৰা পোৱা তথ্য অনুসৰি 31/3/23 পৰ্যন্ত অসমত প্ৰায় 2,91,000তকৈ অধিক বীমাকৃত ব্যক্তি প্ৰায় 12 লাখ হিতাধিকাৰী আছে অধ্যক্ষ ডাঙৰীয়া লগতে আমাৰ শ্ৰম কল্যাণ বিভাগৰ তত্ত্বাৱধানত এই কৰ্মচাৰী ৰাজ্য বীমা আঁচনিৰ পৰা হিতাধিকাৰীসমূহে স্বাস্থ্য সেৱাৰ লগতে অন্যান্য সা সুবিধাসমূহ বিভাগটোৰ জন্মলগ্নৰ পৰা অতি নিয়াৰিকৈ সুকলমে গ্ৰহণ কৰি থকা হৈছে কৰ্মচাৰী ৰাজ্য বীমা নিগমৰ পৰা অসম ৰাজ্যত ছ'চাইটি গঠনৰ প্ৰস্তাৱ এই চৰকাৰে লাভ কৰিছে এই সন্দৰ্ভত অসম চৰকাৰৰ লগত অল আছাম ESI ডক্টৰ এছ'চিয়েশ্যন অল আছাম ESI এমপ্লয় এছ'চিয়েশ্যনৰ এখন আলোচনা সভাত 2019 চনৰ মাৰ্চ মাহত অনুষ্ঠিত হয় সেই আলোচনা সংগঠনৰ ছ'চাইটি গঠন আখুৱাসমূহৰ অৱগত কৰি চৰকাৰক স্মাৰক পত্ৰ প্ৰদান কৰে সেই অনুসৰি 28/3/2019 তাৰিখে অসম চৰকাৰৰ শ্ৰম কল্যাণ বিভাগত তদানীন্তন অতিৰিক্ত মুখ্য সচিবৰ অধ্যক্ষতাত অনুষ্ঠিত সভাত ছ'চাইটি গঠনৰ প্ৰস্তাৱ সাময়িকভাৱে
স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল অধ্যক্ষ ডাঙৰীয়া। ইয়াৰ পিছত পুনৰ 19/9/2021 তাৰিখে তদন্তকালীন মাননীয় অসম চৰকাৰৰ লগত সংগঠন দুটাৰ ছ'চাইটি গঠনৰ সন্দৰ্ভত আন এক সভাত মিলিত হয়। উক্ত সভাত সংগঠন দুটাই ছ'চাইটি গঠনৰ বিভিন্ন আঁকোৱাসমূহ দাঙি ধৰে অধ্যক্ষ ডাঙৰীয়া। সকলো দিশ চালি জাৰি চাই উক্ত সভাত এক সিদ্ধান্ত উপনীত হয় যে কৰ্মচাৰী ৰাজ্য বীমা আঁচনিৰ অসমত অতি সুকলমে আৰু নিয়াৰিকৈ বীমাকৃত ব্যক্তি আৰু তেওঁলোকৰ পৰিয়ালৰ স্বাৰ্থত সেৱা প্ৰদান কৰি আহিছে আৰু এই হেতুকে অসমত ছ'চাইটি গঠনৰ কোনো প্ৰয়োজনীয়তা নাই বুলি পেলাই উক্ত দিনাখন আলোচনা কৰা হয়। তদুপৰি 2022 তাৰিখে মাননীয় আমাৰ কৰ্মচাৰী ৰাজ্য বীমা নিগমৰ ESI সমিতি ৰিজনেল কমিটি 28তম সাধাৰণ সভাত ছ'চাইটি গঠনৰ সন্দৰ্ভত আলোচনা হয়। উক্ত সভাতো অসম ছ'চাইটি গঠনৰ কোনো প্ৰয়োজনীয়তা নাই বুলি সিদ্ধান্ত গ্ৰহণ কৰে। 2023 চনৰ 26/4/2023 তাৰিখে অনুষ্ঠিত হোৱা 59তম ৰিজনেল বৰ্ড সভাত উক্ত সিদ্ধান্ত নিশ্চিত কৰা হয়। অধ্যক্ষ ডাঙৰীয়া, পুনৰ 4/7/23 তাৰিখে উপৰোক্ত সিদ্ধান্তৰ বিষয়ে শ্ৰম কল্যাণ বিভাগ অসম চৰকাৰৰ দ্বাৰা কৰ্মচাৰী ৰাজ্য বীমা ESIৰ ভাৰত চৰকাৰ পত্ৰযোগে অৱগত কৰা হয়। কৰ্মচাৰী ৰাজ্য বীমা নিগমৰ ESIৰ পৰা পোৱা তথ্য মতে ভাৰতবৰ্ষৰ মাত্ৰ 4খন ৰাজ্যত 2022-23 বৰ্ষৰ পৰ্যন্ত ছ'চাইটি গঠন কৰা হৈছে। উত্তৰ পূব ভাৰতৰ কেৱল এখন আৰু বাকী 24খন ৰাজ্যত এতিয়াও ছ'চাইটি গঠন হোৱা নাই আৰু এই বিষয়টো পৰ্যালোচনা কৰি থকা হৈছে। যিহেতু সংগঠন দুটাৰ ছ'চাইটি গঠন সম্পৰ্কত বহুতো আঁখোৱা আছে আৰু স্বাস্থ্য বিষয়ে ৰাজ্য চৰকাৰে অধীনত, সেই অনুসৰি 2023 বৰ্ষতে এই সময়ৰ মাননীয় সচিব শ্ৰম কল্যাণ বিভাগৰ অসম চৰকাৰৰ অধ্যক্ষতাত ভাৰতবৰ্ষৰ ছ'চাইটি গঠন হোৱা ৰাজ্যসমূহত গৈ চৰজমিন অধ্যয়ন কৰি প্ৰতিবেদন দাখিল কৰিবলৈ এখন সমিতি গঠন কৰি দিয়া হয়। সেই আদেশ অনুসৰি সমিতিখনে এখন প্ৰতিবেদন দাখিল কৰে আৰু বৰ্তমান বিষয়ত চৰকাৰে বিবেচনাধীন হৈ আছে। অধ্যক্ষ ডাঙৰীয়া, ইতিমধ্যে গোটেই বিষয়টো আমি কেন্দ্ৰ চৰকাৰক আমি অৱগত কৰিছোঁ আৰু কেন্দ্ৰ চৰকাৰে এইটো বিচাৰাধীন হৈ আছে। যদি আগন্তুক দিনত নিশ্চিতভাৱে গোৱালা ডাঙৰীয়া কোৱাৰ দৰে ইয়াৰ যদি প্ৰয়োজনীয়তা আছে তেতিয়াহ'লে নিশ্চয় আমি পুনৰ বিবেচনা কৰিম আৰু যদি হ'বলগীয়া হয় এই আইনখন আমি গ্ৰহণ কৰিম। থেংক ইউ। কুৱেশ্যন নম্বৰ 205 শ্ৰী কৰিমউদ্দিন। মাননীয় অধ্যক্ষ মহোদয়, মোৰ কুৱেশ্যন আছিলে যে ডিবুটাৰ কিমান আছে টোটেল আমাৰ অসমত আৰু আপোনালোকে ৱাক আউট কৰা নাই? তাৰ মাজত আপোনালোকে ৱাক আউট কৰিছে কুৱেশ্যন আৱাৰ? তাৰ মাজত কুৱেশ্যন আৱাৰ ৱাক আউট কুৱেশ্যন আৱাৰৰ ফুল টাইমৰ কাৰণে কৰা হোৱা নাছিল। মানে এতিয়াতো লগে লগে হৈ গ'ল, এইটো চলি থকাটো। আচ্ছা, এইটো চলি যাওক। আমাৰ জানিব লগা আছিল যে অসমত গোৰ্খা ডিবুটাৰ কিমান, মুছলমান কিমান, খ্ৰীষ্টান কিমান। কিন্তু আমি উত্তৰ যি পাইছোঁ, প্ৰথমতে উত্তৰতে কত লিখা আছে 96,987 ডিবুটাৰ আছে। আকৌ খত লিখা আছে 94,412। এইটো প্ৰিণ্টিং মিষ্টেক না তথ্য কোনটো সঁচা এইটোও জানিব লাগে। দ্বিতীয়ত, আমি চিন্তিত এইকাৰণে ডিবুটাৰ ইয়াত লিখা আছে জাতি জনগোষ্ঠী ভিত্তিক ডিবুটাৰৰ সংখ্যা তথ্য সংৰক্ষণ কৰা নহয়। এতিয়া মোৰ জানিব লগা এইকাৰণে ইচ্ছা হৈছে যে আমাৰ অসমৰ মাননীয় সংসদ আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াই হোম মিনিষ্টাৰলৈ এখন পত্ৰ লিখিছিল যে অসমৰ গোৰ্খা জাতি জনগোষ্ঠীৰ যিমান ডিবুটাৰ আছে তেওঁলোকৰ সমস্যাটো সমাধান কৰিব লাগে। তাৰ পিছৰ পৰাই আমাৰ সংখ্যালঘু মানুহখিনিৰ মনত এটা সন্দেহৰ বাতাবৰণ সৃষ্টি হৈছে, এটা ভয় ভীতিৰ সৃষ্টি হৈছে। তো আমি তথ্যখিনি যদি পাওঁ তেতিয়াহ'লে আমি আইনী সাহায্য দিয়াত আমাৰ কাৰণে সুবিধা হ'ব আৰু মানুহখিনিৰ এটা সংখ্যাৰ পৰা ওলাই আহিব। থেংক ইউ। অধ্যক্ষ মহোদয়, প্ৰশ্নটো দুটা আছিলে। এটা হ'ল যে ডি ভোটাৰ কিমান আছে আৰু কিমান নিষ্পত্তি হৈছে। গোচৰ নিষ্পত্তি হোৱাৰ লগে লগে ডি ভোটাৰটো আঁতৰি নাযায়।
নেক্সট ইলেকশ্যনৰ যেতিয়া ভোটাৰ লিষ্ট ওলায় তেতিয়া ডি ভোটাৰটো আঁতৰি যায়। এতিয়া অসমত আজিৰ দিনত 96,987 মানুহৰ ওপৰত ডি লগোৱা আছে। তাৰে 94,412 নিষ্পত্তি হ'বলৈ বাকী আছে। বাকী 2000 নিষ্পত্তি হৈছে, হয় ডিটো পাৰ্মানেণ্ট হৈ গ'ল, নহ'লে তেওঁলোকৰ ডিটো উইথড্ৰ কৰিব দিছে, যিটো কমিশ্যনে উইথড্ৰ কৰিব। তাৰমানে সমস্যাটো আজিৰ দিনত 94,412 ব্যক্তিৰ আছে। দ্বিতীয়তে, গোৰ্খা লোকসকলৰ ওপৰত এই চৰকাৰ অহাৰ সময়তে গোৰ্খা লোকসকল বিদেশী সংজ্ঞাত নপৰে বুলি এই চৰকাৰে কেবিনেট ডিচিশ্যন লৈছে। তাৰ কাৰণটো হ'ল যে নেপালৰ মানুহ ভাৰতত আহি থাকিব পাৰে, ভাৰতৰ মানুহ নেপালত আহি থাকিব পাৰে বাই দ্য ইণ্ডো নেপাল ট্ৰিটি। আৰু তাৰ কাৰণে আমি কৈছোঁ যে কোনো ধৰণৰ নেপালী মানুহক যি ভাৰতত থাকিবই পাৰে, ভাৰতৰ আৰ্মিত কাম কৰিব পাৰে যে গোৰ্খা হিচাপে, গতিকে তেওঁলোক বিদেশীৰ সংজ্ঞাত নাহে। আৰু বৰ্তমান ৰাজ্য চৰকাৰে গোৰ্খা লোকসকলৰ বিপৰীতে ট্ৰিব্যুনেলত যিমান কেছ আছে, কেছ হোৱাৰ দিনাটোৱে আমি কেছবিলাক উইথড্ৰ কৰি দিওঁ যে আমি এইটো কেছ চলাব নোখোজোঁ। গতিকে গোৰ্খাৰ কাৰণে মুছলমান মানুহ শংকিত হোৱাৰ কথা নাই, বৰঞ্চ আপুনি হেপী হ'ব লাগে যে ভাই আমাৰ গোৰ্খা ভাইসকলৰ সমস্যাটো এখন চৰকাৰে সমাধান কৰি দিলে। কাৰোবাৰ ভাল হ'লে কোনোবাই শংকিত হয় নেকি? বেয়া হ'লেহে শংকিত হয়। গতিকে আমি হাউচটো আজি হেপী হ'ব লাগে যে অসমত আমি গোৰ্খা লোকসকলৰ সমস্যাটো সমাধান কৰি দিব পাৰিলোঁ। আমি জাতি হিচাপে এইকাৰণে আমি সংজ্ঞা নাৰাখোঁ যে আমি বিদেশী বুলি ৰাখোঁ। কোন মুছলমান, কোন হিন্দু, কোন বঙালী, কোন অসমীয়া, এই ধৰণৰ সংজ্ঞাৰ ভিতৰত আমি যোৱা নাই। গতিকে জনগোষ্ঠীয় তথ্যটো আমি সংৰক্ষণ কৰা নাই। আৰু আজিকালি বহুত মানুহ আছে যাৰ টাইটেলৰ পৰা ধৰিব নোৱাৰি হিন্দু নে মুছলমান। গতিকে আমি বহুত বৰাক ভেলীতে তালুকদাৰ নামৰ বহুত মানুহ আছে, ব্ৰহ্মপুত্ৰ ভেলী তালুকদাৰ আছে। সেইকাৰণে ছাফিচিয়েণ্ট টু ন' ডেট 94,000 মানুহৰ ওপৰতে আজিৰ দিনত কেছ চলি আছে। ধন্যবাদ। আমাৰ গোৰ্খা জনগোষ্ঠীৰ যদি ডিপুটাৰত নাম থাকে আমি ভাল পাওঁ, বেয়া পোৱা নাই। কিন্তু আমাৰ মানুহখিনি শংকিত হৈছে এইকাৰণে যে এজন দায়িত্বশীল এমপিয়ে পাৰ্লিয়ামেণ্টত এই কথা আমি ইয়াতে এক মিনিট, আমি ইয়াতে কোনো দায়িত্বশীল সংসদৰ কথা আলোচনা নকৰোঁ, কিন্তু এটা কথা দুখ লাগে যে সেই দায়িত্বশীল সংসদজনে যাৰ ভোট লয় তেওঁৰ নামটো লিখি দিলে ভাল আছিল কথাটো। আৰু এটা মোৰ সৰু ছেকেণ্ড ছাপ্লিমেণ্টাৰী হ'ল, কাৰ জৰিয়তে যিখিনি মানুহক নাগৰিকত্ব দিয়া হ'ব, এই ডিপুটাৰৰ তালিকাত থকা কিমান মানুহৰ নাম আহিব, এইটো এটা আমাৰ তথ্য যদি দিব পাৰে ভালে আছিল। অধ্যক্ষ মহোদয়, কা আইনত পৰিণত হৈছে, বিধি এতিয়াও প্ৰস্তুত হোৱা নাই। গতিকে বিধিখন আহিলে আমি গম পাম যে কোনে নাগৰিকত্ব বা কি প্ৰচেছত দিব। কিন্তু এটা কথা যদি কাৰ আইনখন আমি পঢ়োঁ যে 14 চনৰ পিছত কোনো মানুহে নাগৰিকত্ব পাব নোৱাৰে। আৰু 71 চনলৈকে অহা মানুহ 96,000ৰ ভিতৰতে আছে, যিখিনি আছে। 2000 তাৰ পিছত পৰৱৰ্তী সময়ত কিমান মানুহ আহিছে সেইখিনি NRCতে আছে, যিখিনি নাম NRCতে কটা গৈছে। কিন্তু আমি বঙালী, অসমীয়া, হিন্দু এনেকৈ কৰা নাই, কাৰণ NRCত নাম নথকা, মই যেতিয়া আপাৰ আছামত গৈছোঁ আমাৰ বহুত খিলঞ্জীয়া লোকৰো NRCত নাম নাই। গতিকে NRCত 16 লাখ মানুহৰ নাম কটা গৈছে। এই 16 লাখ মানুহৰ মই ঘূৰা ফুৰা কৰি দেখিছোঁ যে 2 লাখটো আমাৰ খাছ একেবাৰে অসমীয়া মানুহৰ নাম কাটা গৈ আছে। 14 লাখ 14 লাখৰ ভিতৰত যদি বঙালী হিন্দু বুলিও আমি কওঁ, 3-4 লাখতকৈতো তাত থকাৰ উপায় নাই, কাৰণ জিলাবিলাক চালেই দেখা পোৱা যায়। কিন্তু NRCৰ ডাটাটো ৰিলিজিয়ন ভিত্তিক কৰা হোৱা নাছিল কাৰণে তাৰ ওপৰতো চাই পেলাই আমি ধৰ্ম বিশেষে তাক ভাগ কৰিব নোৱাৰোঁ,
কাৰণ এই বিষয়বিলাক ৰিলিজিয়নৰ ওপৰত নহয়, এই বিষয়বিলাক এটা সেকুলাৰ সিস্টেমতে কৰা হয়, গতিকে কাৰ জাতি কি কাৰ ধৰ্ম কি এইটো ক'ব দিগদাৰ। কিন্তু এটা কথা কৰিমুদ্দিন বৰভূঞাৰ লগত মই সমভাগী যে কলিয়াবৰ, চামুগুৰি, ঢিং, হোজাই এইবিলাকততো আৰু গোৰ্খা মানুহ নাই, গতিকে গোৰ্খাৰ কাৰণে চিন্তা কৰিবৰ কাৰণেতো বিজেপি আছেই। গতিকে যিজন সংসদে কাৰোবাৰ পৰা ভোট লৈ তেওঁৰ কথা চিন্তা নকৰাটো দুৰ্ভাগ্যজনক। এইটো ভুল তথ্য। কেন্দ্ৰীয় গৃহমন্ত্ৰীলৈ এই বিষয়টো উল্লেখ কৰিছে, মই পত্ৰখন আপোনাক দি দিম, আপুনি ৰেকৰ্ড কাৰেক্ট কৰাই দিব। কমলক্ষ দেৱ প্ৰকাশিত। মাননীয় অধ্যক্ষ মহোদয়, ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় কথাখিনি ক'লে, আমি কথাখিনি দেখা পাইছোঁ বা কিমানখিনি হ'ব কি নহ'ব। মেইনলি উপাধ্যক্ষ মহোদয়, আমাৰ এই যে FT কোড 100 নম্বৰছ FT কোড হৈছিল, তাৰপিছতে হোৱাৰ পিছতে এই FT কোডৰ যিখিনি আমাৰ জাজ হৈছিল বা হেৰি হৈছিল, এই জাজ হওঁতে আমি দেখা পালোঁ যে কেইটবিলাক যেতিয়া নিষ্পত্তি হোৱাৰ ক্ষেত্ৰত অকণমান খেলি মেলি বা ভালকৈ হেৰিয়ে নহয়। এই ক্ষেত্ৰত আমি মুখ্যমন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰিলোঁ যে FT কোৰ্টৰ এই ক্ষেত্ৰত যাতে কেছখিনি যাতে সোনকালে যাতে ডিছপ'জ হয়। আৰু ইতিমধ্যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী কৈছে যে বেংগলী মানুহৰ সমস্যাটো ইয়াৰ পিছতে হ'ব, তো এই ক্ষেত্ৰত যাতে তৎপৰতে কাম কৰে, এইটো মই অনুৰোধ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, আমি যদি চাব যাওঁ যে 2,44,144টা কেছ আছিলে আৰু এতিয়া কেছ কমি 94,000 হৈছে। কেছৰ সংখ্যা বহুত যোৱা কিছু বছৰত কমিছে। আৰু ময়ো এবাৰ FT কোৰ্টৰ কামবিলাকৰ ৰিভিউ উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডাঙৰীয়াক অনুৰোধ কৰিম যে আপুনিও এবাৰ ৰিভিউ কৰক, আমিও চাম। লোকসভা নিৰ্বাচনৰ পিছতে এবাৰ আমি গোটেই FT কোৰ্টৰ কাৰ্য বিৱৰণী সম্পৰ্কে ৰিভিউ কৰাৰ কাৰণে যিটো প্ৰস্তাৱ দিছে সেইটো মই মানি লৈছোঁ আৰু উইল ৰিভিউ দ্য functioning of the Foreigners Tribunal. Question number 2063, Aminul Islam. Sir, Honorable Chief Minister. মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। মাননীয় অধ্যক্ষ মহোদয়, মোৰ প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰী মহোদয়ে এটা উল্লেখ কৰিছে যে আমাৰ নগাঁও, ঢিং, ভোৰাগাঁও এই পথটোৰ নগাঁৱৰ পৰা ঢিঙলৈকে অসম মালাৰ অধীনত নিৰ্মাণ হৈ আছে। আৰু মই মুখ্যমন্ত্ৰী মহোদয়ক এবাৰ লিখিতভাৱে জনাইছিলোঁ যে বাকীখিনি ঢিঙৰ পৰা ভোৰাগাঁও হৈ যিটো মৰিগাঁও বাচনাঘাট আহি লাগিছে, এই বাকী ৰাস্তাখিনিও অসম মালাত অধীনত সামৰি এটা মালা তৈয়াৰ কৰি ল'ব লাগে। মুখ্যমন্ত্ৰী মহোদয়ে লিখি দিছিলে, আমি ডিপাৰ্টমেণ্টত দিছোঁ, কিন্তু এতিয়ালৈকে অসম মালাৰ অধীনত বাকী ৰাস্তাখিনিৰ কোনো ধৰণৰ চেংচন হোৱা আমি দেখা নাই। গতিকে ঢিঙৰ পৰা ভোৰাগাঁও বাচনাঘাটলৈকে বাকীখিনিও অসম মালাত যদি সোমাই লয়, তেনেহ'লে মৰিগাঁৱৰ পৰা নগাঁওলৈকে এটা বিকল্প ৰাস্তা হ'ব। বাকীখিনি তাতে আছে প্ৰায় 50+ হ'ব। নগাঁৱৰ পৰা 24 কিলোমিটাৰ হৈছে ঢিঙলৈকে। ঠিক আছে অধ্যক্ষ মহোদয়, নগাঁৱৰ পৰা ঢিঙলৈকে আমি ৰাস্তাখিনি অসম মালাত কৰিছোঁ। ঢিঙৰ পৰা মৈৰাবাৰীলৈকে 5.9 কিলোমিটাৰ। ইমানেই অসম মালা কৰিব লাগে নে নেকি? তো মৰিগাঁওলৈকে মালাটো এটা হ'ব লাগে, মানে মৰিগাঁও মালাটো হ'ব লাগে, তাৰমানে মৰিগাঁৱৰ পৰা ঢিঙলৈকে। ঠিক আছে, আপুনি কৈছে, বিষয়টো মই পৰীক্ষা কৰি চাম। আমাৰ বিভাগৰ বিষয়াসকল আছে, তেওঁলোকে বিষয়টোৰ ওপৰত কিমান টকা কি প্ৰয়োজন চাই পেলাই মোক জনাব। আজিয়ে মই কথা নিদিওঁ, পিছত বিধায়ক মহোদয়ৰ লগত আলোচনা কৰি অসম মালা 3ত তাক আমি অন্তৰ্ভুক্ত কৰাৰ কাৰণে মই চেষ্টা কৰি ল'ম। Thank you. Question number 207. Yes, sir, মোৰ Aminul Islam. Second supplementary. No, junior. হৈছে আৰু এটা ছাপ্লিমেণ্টাৰী আৰু এটা আছে ইয়াত, মানে নৰসিংবাৰী এখন দলং 2018 চনত নৰ্থ ইষ্ট প্লেণ্টেশ্যন এণ্ড কমাৰ্চিয়েল প্ৰাইভেট লিমিটেডে এই 6 বছৰত নকৰিলে। এইবাৰ 2023তহে এইটো কেঞ্চেল কৰা বুলি কৈছে। এই দলংটো আৰু মৈৰাবাৰীৰ পৰা গৰুখুটিলৈ PMGSI ৰাস্তা ইয়াত আছে, কুচনত চিট আছে। এইটো এনেকুৱা এজন কণ্ট্ৰেক্টৰক দিছে, আফতাবুদ্দিন নাম, মানে কাম কৰি গৈ আছে, পিছফালে ৰাস্তাটো একদম শোচনীয়ভাৱে নষ্ট হৈ আছে। কাম কৰাৰ লগে লগে গোটেই ৰাস্তা বৰবাদ হৈ গ'ল। কিন্তু এইটো যদিও দিছে যে তেওঁৰ যিটো ছিকিউৰিটি এমাউণ্ট জমা থাকে তাৰ পৰা কিন্তু কামটো নহ'ব বাকীখিনি।
ইয়াতে হেভি গাড়ী অহাৰ বুলি উল্লেখ কৰিছে প্ৰশ্নত, কিন্তু হেভি গাড়ীটো যায়েই, কিন্তু ৰাস্তাটো সঁচাকৈ বেয়াকৈ কৰিছিল। গতিকে মই ভাবোঁ এইটো এটা কঠোৰ হেৰি ল'ব লাগে, মানে ঠিকাদাৰৰ বিৰুদ্ধে এটা পদক্ষেপ ল'ব লাগে। অধ্যক্ষ মহোদয়, বিষয়টো মই বিবেচনা কৰিম। The next question 207 Aminul Islam Junior. অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ গাঁওৰক্ষী বাহিনীৰ বিভিন্ন সমস্যা সংক্ৰান্ত যিটো প্ৰশ্ন আছিল, আমি উত্তৰত অলৰেডি পাইছোঁ যে 6,40,375জন গাঁওৰক্ষী বাহিনী আছে। ইয়াৰ 5,62,725জন পঞ্জীকৃত আৰু 77,650জন অপঞ্জীকৃত। এই বিষয়টোৰ তেখেতসকলৰ যিটো মাননি হিচাপত দিয়া হয় বা পাৰ হেড 100 টকাকৈ, মান্থলি 100 টকাকৈ পাৰ হেড দিয়া হয়, আৰু 25জনীয়া এটা সদস্য টীম হৈ বনোৱা হৈছে। সেইখিনিক 2500 টকা মাহত দিয়া হয়। তাৰো আমি দেখিছোঁ যে যোৱা প্ৰায় 6 মাহৰ পৰা সেই পইচাখিনি আদায় দিয়া হৈ থকা নাই। এটা অত্যন্ত এটা চিৰিয়াছ ইছ্যু বুলি আমি বিবেচনা কৰিছোঁ। আৰু ইয়াৰ আগতেও চৰকাৰে 5,000 টকাকৈ প্ৰদান কৰা কথা আছিল। এই বিষয়টো অলৰেডি খুব বেছি ক'বলৈ এইকাৰণে নাই যে অসম গাঁও প্ৰতিৰক্ষা বাহিনী সংশোধনী বিধেয়ক 2024 অলৰেডি বিল এটা আহিছে। এই বিষয়ে অলৰেডি ইয়াৰ সংজ্ঞা, কৰ্তব্য, কাৰ্য সমিতিসমূহ গঠন, প্ৰশাসনৰ নিয়ন্ত্ৰণ, পাৰিতোষিক বিষয় সাঙুৰি লোৱা হৈছে। এইকাৰণে বেছি কুৱেশ্যন কৰিব লগা নাই। কিন্তু এনেকুৱা এটা ইনজাষ্টিছ যে য'ত 6 লাখ 6.5 লাখ মানুহ 100 টকাকৈ মাহত পায়। আপুনি কুৱেশ্যনটো কৰক, আপুনি কি জানিব বিচাৰে? হয়, মই খালি লগতে এটা কথা ক'ব বিচাৰিছোঁ, যিহেতু ইণ্টাৰনেশ্যনেল বৰ্ডাৰৰ মানুহ, গাঁওৰক্ষী বাহিনী আমাৰ তাত যথেষ্ট এক্টিভ। প্ৰতিখন গাঁৱত কিবা বুজি পাইছোঁ। আপুনি কি জানিব বিচাৰিছে এতিয়া? বিচাৰিছোঁ যে 100 টকাকৈ পাৰ মাহ এইটো অন্যায় আৰু ৰেগুলাৰ কৰিব লাগে। গাঁওৰক্ষী বাহিনী কোনো চাকৰি নহয়, ই এটা ভলেণ্টিয়াৰী এছ'চিয়েশ্যন আৰু নিজৰ গাঁওখনকে নিজে সুৰক্ষা দিয়ে। গতিকে ইয়াততো আৰু টকা পইচাৰ কথা আহিবই নালাগে। গাঁৱৰ ডেকা চামে যেনেকৈ যুৱক সংঘ এটা প্ৰত্যেক বছৰে নতুন নতুন কমিটি আহে, গাঁওখনৰ দেখভাল কৰে। অসমত যেতিয়া গাঁওৰক্ষী বাহিনী বনোৱা হৈছিল, তাৰ উদ্দেশ্য এইটো আছিল যে গাঁওখনক চুৰি ডকাইতিৰ পৰা গাঁৱৰ ল'ৰা ছোৱালীখিনিয়ে বচাব। এইটো চাকৰি বুলি ভাবি ল'লে দিগদাৰী হ'ব। গতিকে এইটোতো মোৰ মতেতো 100 টকাও মাননি ল'ব নালাগে। তেওঁলোকে নিজৰ গাঁওখনকে নিজে প্ৰটেকশ্যন কৰে। খালি প্ৰটেকশ্যন কৰাটো যাতে ইলিগেল নহয়, সেইটো কাৰণে গাঁওৰক্ষী বাহিনীক এটা সাংবিধানিক দায়িত্ব দিয়া হয়। এইবাৰ আমি আইনত আনিছোঁ যে গাঁওৰক্ষী বাহিনীক যদি অতিৰিক্ত দায়িত্ব দিয়ে, যেনেকৈ ইলেকশ্যনৰ দায়িত্ব দিয়ে, চৰকাৰী কামত যদি লগায়, তেতিয়াহ'লে আমি তেওঁলোকক সেই কামৰ বিপৰীতে মাননি এটা দিয়াৰ ব্যৱস্থা কৰিম। ইলেকশ্যনত লগালে, কোনোবা ফ্লাড অপাৰেশ্যনত লগালে, কোনোবা যিখিনি তেওঁলোকৰ ডিউটি নহয়, কিন্তু গাঁওখন ৰক্ষা কৰাটো তেওঁলোকৰ এটা ভলেণ্টিয়াৰী কাম, আৰু সেই কামটোৰ বিপৰীতে তেওঁলোকে টকা নাপাব বা লোৱাটো উচিত নহয়। কাৰণ সম্পত্তি চুৰি হ'লে কাৰ হ'ব? নিজৰে সম্পত্তি চুৰি হ'ব। কিন্তু এইবাৰৰ বিলখনত আমি আনিছোঁ যে আজি হাউচে এমেণ্ডমেণ্ট হ'লে যে তেওঁলোকক যদি চৰকাৰী কামত লগায়, তেওঁলোকক আমি এটা মাননি দিয়াৰ ব্যৱস্থা কৰিম। কিন্তু গাঁওখনক নিৰাপত্তা দিয়া কামটো আমি চৰকাৰী কাম বুলি ধৰা নাই। নিজৰ ঘৰখনক নিজে তলা চাবি মাৰি ৰাখে যাতে প্ৰটেক্ট হয়, তেনেকৈ গাঁওখন সুৰক্ষা কৰি ৰাখিব। কিন্তু এইটো মই মানি লৈছোঁ যে কেতিয়াবা চৰকাৰে তেওঁলোকক চৰকাৰী কামত ব্যৱহাৰ কৰে, তেতিয়া তেওঁলোকে মাননি পাব লাগে। সেইকাৰণে এইবাৰ বিলখনত অনা হৈছে যে গাঁও সুৰক্ষা বাহিনী যে ভলেণ্টিয়াৰী অৰ্গেনাইজেশ্যন, বাট এজ এণ্ড হুৱেন দে আৰ ডেপ্লয়ড ফৰ দ্য গভৰ্ণমেণ্ট ৱৰ্ক আউটছাইড দ্য ভিলেজ, বা তেওঁলোকৰ নৰ্মেল কামৰ বাহিৰেও যেতিয়া আমি স্পেচিয়েল কামত এংগেজ কৰিম, তেতিয়া আমি তেওঁলোকক কিবা এটা মাননি দিয়াৰ ব্যৱস্থা কৰিম। ধন্যবাদ। শেষত মই আমাৰ সদনক ক'ব খোজোঁ যে গাঁওৰক্ষী বাহিনী এটা খুব ভাল সংগঠন। অসমৰ মানুহে ভলেণ্টিয়াৰলি ৰাজহুৱা কাম কৰে।
ইয়াক দৰমহা বেতন আদিৰ লগত সোমোৱাই পেলাই অৰ্গেনাইজেশ্যনটোৰ আত্মাটোক আমি কিল কৰি দিব নালাগে, এইটো মোৰ ৰিকুৱেষ্ট। ধন্যবাদ। কুৱেশ্যন নম্বৰ 208 শ্ৰী কমলেশ দে পুৰকাইছে এটা কথা হৈ গ'ল, আপুনি ক'লে কমলেশ পুৰকাইছে হৈছে, আপুনি ক'লে সাপ্লিমেণ্টাৰী পাওঁ নাই আপুনি ক'লে সাপ্লিমেণ্টাৰী এটাতো পাওঁ। আৰে আপুনি তেতিয়াই ক'লে যে ঠিক আছে, এতিয়া কুৱেশ্যন নাই, জবাবৰ পিছত খালি এটা কথা পাওঁ যে তেখেতসকলৰ কুৱেশ্যন কৰক, সেইটো কি জানিব বিচাৰিছে আপুনি? আপুনি কুৱেশ্যন কৰক। বিচাৰিছোঁ যে এই তেখেতসকলৰ ৰাতি পহৰা দিবৰ কাৰণে টৰ্চ লাইট, কাপোৰ, ঠাণ্ডাৰ কাপোৰ, ব্লেংকেট, এই যিখিনি সা সৰঞ্জাম দিব লাগে বা আগত এটা সময়ত দিছিল, সেই বস্তুটো ৰেগুলাইজ হ'ব নে নাই? অধ্যক্ষ মহোদয়, সেইটো বস্তু ৰেগুলাৰাইজ হৈ আছে। কেতিয়াবা টকা পইচাবোৰ পাওঁতে 31 মাৰ্চ হয়, আমাৰ বিত্তীয় পৰিৱেশৰ লগত বা চৰকাৰৰ যিটো নিয়ম, বহুতখিনি ডিষ্ট্ৰিক্টে পকেট মানি পাইছে, কেইখনমান ডিষ্ট্ৰিক্টে পোৱা নাই। ফাইলবিলাক প্ৰচেছত আছে, মাৰ্চৰ আগতে চবেই পাই যাব। আৰু গাঁওৰক্ষী বাহিনীৰ সুবিধা বঢ়োৱাত টৰ্চ লাইট, আঁঠুৱা বা মস্কিটো অইনমেণ্ট, এইবিলাক সুবিধা বঢ়োৱাত চৰকাৰৰ কোনো অসুবিধা নাই। আমি যিমানখিনি পাৰোঁ আমি কৰি গৈ থাকিম। থেংক ইউ। শ্ৰী কমলেশ দে, কুৱেশ্যন নম্বৰ 208। প্ৰশ্নৰ উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। মাননীয় অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্ৰীৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত কিছুমান দৃষ্টান্তমূলক আৰু প্ৰশংসনীয় পদক্ষেপ আমি দেখা পালোঁ, যেনেকুৱা ড্ৰাগছৰ বিৰুদ্ধে অভিযান, মাটিৰ দালাল, সুদখোৰ আৰু গুড গভৰ্নেন্সৰ ক্ষেত্ৰত যিটো পদক্ষেপ লৈছে, এৰেষ্ট হৈছে বা ইতিমধ্যে আইনী ব্যৱস্থা চলি আছে, এইখিনি ব্যৱস্থা হৈ আছে, তৎপৰতে কাম চলি আছে। আমি এইখিনি ক'ব বিচৰা নাই, আমি ধন্যবাদ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীলৈ। মই মুখ্যমন্ত্ৰীলৈ এটা বস্তু কথাটো মই ভিতৰৰ কথাখিনি কৈ আছোঁ, আৰু যি কথাখিনি মুখ্যমন্ত্ৰী মহোদয়ে আগতে কৈছিল, এই যেতিয়া এই পদক্ষেপটো সুশাসন অৰ্থাৎ গুড গভৰ্নেন্সৰ কাৰণে যেতিয়া এই এৰেষ্ট বা এইখিনি চলি আছে, তেতিয়া অকণমান সলনি কৰি দিলে। সিহঁতে কি কৰে, মানে সিহঁতে কৰে যে এতিয়া অফিচত সেইখিনি কাম নকৰে, কাষত কিবা টি ষ্টলত যাই কেনে সিহঁতৰ লগত কিবা কণ্টেক্ট হয়, ঘৰত যাই কেনে কণ্টেক্ট হ'ব, মানে পদ্ধতিটো অকণমান চেঞ্জ কৰি দিলে। মাননীয় মুখ্যমন্ত্ৰীলৈ মই অনুৰোধ কৰিম, এই যে যিটো টি ষ্টলত বা কোনোবা হোটেলত যাই কিনে এনেকুৱা যদি কোনোবা কাৰ্য যদি সংগঠিত কৰি থাকে, তে যিজন টি ষ্টলে এই কামটো কৰে বা কিছুমান বিষয় আছে, কিছুমান কৰ্মচাৰী আছে, আমি দেখা পাইছোঁ যে হয়তোবা সিহঁতৰ বিৰুদ্ধে তথ্য আছে, কিন্তু আমি অফিচিয়েলি তথ্যখিনি দিব নোৱাৰি। এই ক্ষেত্ৰতো যাতে মুখ্যমন্ত্ৰী যাতে তৎপৰতা কাম কৰে, কাৰণ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কাম শুরু কৰিছে, আমি ধন্যবাদ জনাইছোঁ, যাতে এই ক্ষেত্ৰত যাতে কামটো হাতত লৈ অনুৰোধ জনাইছোঁ। অধ্যক্ষ মহোদয়, ৰাজ্যৰ ভিজিলেন্স, এণ্টি কৰাপশ্যন, CM ভিজিলেন্স আৰু CIDৰ ফালৰ পৰা আমি যিমান পাৰোঁ, য'তে আমি অভিযোগ পাওঁ, আমি চৰকাৰী কৰ্মচাৰীসকলে ঘোষ ল'লে আমি তাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ আমি চেষ্টা কৰি আছোঁ, আৰু ই আমাৰ নিৰন্তৰ এই চেষ্টা চলি থাকিব। মই এই ক্ষেত্ৰত সদস্যজনৰ লগত সন্মতি প্ৰকাশ কৰোঁ যে আজিকালি টকা হাতেদি নলয়, গুগল পে' বা কোনোবা এখন হোটেলৰ বাহিৰত দোকান এখন, অফিচৰ বাহিৰত তেওঁলোকে দোকান এখন ফিক্স কৰি থৈ দিয়ে, পইচাটো তাত জমা দিব লাগে। দোকানৰ মানুহজনে কৰ্মচাৰীজনক কৈ দিয়ে যে মই পইচাটো পালোঁ, তেতিয়া ফাইলটো প্ৰচেছ হয়। আৰু বহুতে গুগল পে'ত পইচা লয়, আৰু বহুতে নিজৰ ড্ৰাইভাৰ PSOৰ একাউণ্টতো গুগল পে'ত পইচা লৈ লয়। গতিকে এইবিলাক নতুন নতুন কাম বা নতুন নতুন পদ্ধতি বিভিন্ন চৰকাৰী কাৰ্যালয়ত ব্যৱহাৰ হৈছে, কিন্তু আমি তেনেকুৱা মানুহকো বৰ্তমান কেইবাজনো তেনেকুৱা ব্যৱস্থা কৰা মানুহকো আমি গ্ৰেপ্তাৰ কৰিছোঁ। চোৰে যেতিয়া কৌশল সলনি কৰে, পুলিচেও তাক সলনি কৰিব লাগে। গতিকে চোৰ পুলিচৰ এইটো খেলা চলি থাকে। আমি এই সম্পৰ্কে সজাগ যে বৰ্তমান ছিষ্টেমবিলাক অলপ পৰিৱৰ্তন হৈছে, আমি নতুন ছিষ্টেমৰ লগত নতুন পদ্ধতি আমি গ্ৰহণ কৰিম। ধন্যবাদ। কুৱেশ্যন নম্বৰ 209 শ্ৰী দুৰ্গাৰাজ বড়ো, এবচেণ্ট। The question number 210 Sri Jadhav Surgiyari, Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। অধ্যক্ষ মহোদয়, 2020 চনত তৃতীয়খন বড়োশান্তি চুক্তি অসম চৰকাৰ, নিখিল বড়ো ছাত্ৰ সন্থা, NDP আৰু UBPৰ মাজত অনুষ্ঠিত হৈছিল।
মোৰ ছাপ্লিমেণ্টাৰী কুৱেশ্যন হ'ল যে শক্তিৰ লগত BTCৰ বাহিৰত প্ৰায় 22খন জিলাৰ বাহিৰত থকা বড়ো কছাৰীসকলক অট'নমাছ কাউন্সিল বড়ো কছাৰী অট'নমাছ কাউন্সিল যিটো গঠন কৰা হ'ল আজিলৈকে বড়ো কছাৰী অট'নমাছ কাউন্সিলৰ ভিলেজ নটিফিকেশ্যন আৰু সমষ্টি পুনৰ নিৰ্ধাৰণৰ কাম বৰ্তমানলৈকে কৰা হোৱা নাই সেয়ে মই আপোনাৰ জৰিয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিব বিচাৰিছোঁ কেতিয়ালৈকে ভিলেজ নটিফিকেশ্যন আৰু সমষ্টি নিৰ্ধাৰণৰ লগতে বড়ো কছাৰী অট'নমাছ কাউন্সিলৰ ইলেকশ্যন অনুষ্ঠিত কৰিব থেংক ইউ মাননীয় অধ্যক্ষ মহোদয় বড়ো কছাৰী ৱেলফেয়াৰ কাউন্সিলৰ সীমা নিৰ্ধাৰণৰ বিষয়টো আমি বিভিন্ন সময়ত আলোচনা কৰি আছোঁ আৰু বিষয়টো 90% সমাধান হৈছে কিন্তু ৰাভা হাছং এৰিয়াত যিখিনি বড়ো গাঁও পৰে সেই বড়ো গাঁওখিনি বড়ো কছাৰী ৱেলফেয়াৰ কাউন্সিলত অন্তৰ্ভুক্ত হ'বনে নাই এই সম্পৰ্কে ৰাভা হাছং অট'নমাছ কাউন্সিল বড়ো কছাৰী ৱেলফেয়াৰ অট'নমাছ কাউন্সিল আৰু ৰাজ্য চৰকাৰৰ মাজত নিৰন্তৰ আলোচনা চলি আছে এই আলোচনাত 2-3 বাৰ ময়ো ভাগ লৈছোঁ আৰু সমস্যাটো যিমান সোনকালে পাৰা যায় সমাধানৰ কাৰণে প্ৰচেষ্টা কৰিছোঁ মই বড়ো কছাৰী ৱেলফেয়াৰ অট'নমাছ কাউন্সিলক এটা প্ৰস্তাৱো দিছিলোঁ যে ৰাভা হাছঙৰ গাঁওখিনি বাদ দি বাকী গাঁওখিনি অন্তত নটিফাই হৈ যাওক যাতে যিখিনি হোৱা নাই সেইখিনি আমি আলোচনা কৰি থাকিব পাৰোঁ কিন্তু বিষয়টোৰ সম্পৰ্কত তেখেতসকল এতিয়াও একত্ৰিত হ'ব পৰা নাই আৰু আমাৰ চৰকাৰৰ যিটো নীতি যে আমি আলাপ আলোচনা কৰি সমস্যাবোৰ সমাধানৰ কাৰণে চেষ্টা কৰোঁ মই ভাবোঁ যে ৰাভা নেতৃত্ব আৰু বড়ো নেতৃত্বৰ মাজত আলাপ আলোচনাৰ মাজেৰে আমি খুব কম দিনৰ ভিতৰতে এই সমস্যাটো আমি সমাধান কৰিব পাৰিম সময় নাই আৰু ইয়াত মাত্ৰ যিহেতু বিষয়টো উত্থাপন হৈছে অধ্যক্ষ মহোদয় মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক পৰা এটা কথা জানিব খুজিছোঁ ভৈয়াম কাৰ্বি ৱেলফেয়াৰ কাউন্সিলৰ বিষয়ে কিমান আগবাঢ়িছে বা সেই বিষয়টো সম্পৰ্কে তেখেতে কিবা ক'ব নেকি প্লেন কাৰ্বি কাউন্সিল ৱেলফেয়াৰ কাউন্সিল অধ্যক্ষ মহোদয় প্লেন কছাৰী ভৈয়াম কাৰ্বিসকলৰ ৱেলফেয়াৰ কাউন্সিল নিৰ্মাণৰ বিষয়টো আগবাঢ়ি গৈছে আৰু খুব কম সময়ৰ ভিতৰতে আমি এই কাউন্সিলখন ঘোষণা কৰিব পাৰিম তাৰ প্ৰক্ৰিয়াটো প্ৰায় আগবাঢ়ি গৈছে থেংক ইউ কুৱেশ্যন over এতিয়া অনাৰেবল মেম্বাৰ স্যাৰ আমাৰ বিধানসভাত ৱাকআউটৰ নিয়মটোৰ ওপৰত আপোনাৰ এটা ৰুলিং লাগে স্যাৰ মই নাজানো মই যদিও সংসদীয় পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী মই নিজেও নাজানো স্যাৰ এইমাত্ৰই দেখিলোঁ কংগ্ৰেছ বিধায়িনী দলৰ সদস্যসকলে আৰু এজন নিৰ্দলীয় বিধায়কে সদন ত্যাগ কৰিলে সদন ত্যাগ কৰি মই মোবাইলত চাই আছোঁ বাতৰি আহি গ'ল যে OPSৰ কাৰণে কংগ্ৰেছৰ বিধায়কসকলে সদন ত্যাগ কৰিলে তেওঁলোকে বাইট দি স্যাৰ আকৌ 5 মিনিটৰ ভিতৰতে ঘূৰি আহি তেওঁলোকে সদনৰ প্ৰশ্ন আমাৰ কুৱেশ্যন আৱাৰত অংশগ্ৰহণ কৰিলে স্যাৰ একচুৱেলি এইটো সদনটো কিমান মিনিটৰ কাৰণে তেওঁলোকে সদন ত্যাগ কৰিলে স্যাৰ এইটো পাৰে নেকি স্যাৰ এইটোৰ পৰা আপোনাৰ ৰুলিং এটা লাগে স্যাৰ টিভি তোলাবৰ কাৰণে এইটো সদন ত্যাগ হয় স্যাৰ অকল টিভি তোলাবৰ কাৰণে এইটো সদন ত্যাগ হয় তাৰ কাৰণে স্যাৰ আমাক ৰুলিং লাগে স্যাৰ টিভি তোলা আপোনালোকে কৈ যাব টিভি তোলোৱাৰ কাৰণে আমি ৱৰ্কআউট কৰিলোঁ কৈ যাব লাগিব টিভি তোলোৱাৰ কাৰণে ফৰ 5 মিনিট সন্মানীয় সদন আমাৰ দেশৰ যিটো গণতান্ত্ৰিক মানে প্ৰক্ৰিয়া এই পাৰ্লিয়ামেণ্টত আমি যি ধৰণে আমাৰ ৰুলে দিছে সেই ৰুল অনুযায়ী কোনোবা যদি চৰকাৰৰ কিবা এটা প্ৰস্তাৱক মনোভূত নহয় আৰু এইটো প্ৰতিবাদৰ নামত ৱাক আউট কৰিব পাৰে এতিয়া ৱাক আউট কৰাৰ নিয়মটো হ'ল এটা হ'ল টাইম টেবল ছাবজেক্টৰ ওপৰত যিটোৰ ওপৰত আলোচনা কৰিছে এটা কুৱেশ্যন আৱাৰত যদি হৈ যায় তো কুৱেশ্যন আৱাৰৰ পৰা ৱাক আউট কৰিব পাৰে মানে খণ্ড বাই খণ্ড আৰু
ইয়াৰ পিছত কিবা এটা বিলৰ ওপৰত যদি ডিছকাশ্যন কৰে সেইটোৰ ওপৰত নহয় আপোনালোকে মেনশ্যন কৰা নাই আৰু এটা কথাটো হ'ল কি মানে আপোনালোকে যেতিয়া ৱাক আউট কৰে তেতিয়া ডিক্লেয়াৰ কৰি যাব লাগে যে আপোনালোকে দিনটোৰ কাৰণে ৱাক আউট কৰিছে না গোটেই ছেশ্যন না এটা ডিছকাশ্যনৰ মানে বিজনেছৰ ওপৰত সেইকাৰণে যেতিয়া আহিছিলে আমি প্ৰশ্নটোৰ উত্তৰটোৰ আজি হৈ গ'ল পৰৱৰ্তী পৰ্যায়ত যাতে নহয় পেঞ্চনৰ ওপৰত যিটো কুৱেশ্যন না এইটো মই পেঞ্চনটোৰ কাৰণে আমি ৱাক আউট কৰিছোঁ বেলেগৰ কাৰণে নহয় ৱাক আউটটোতো নহয় ৱাক আউট সদন ত্যাগটোতো পেঞ্চনৰটো অলৰেডি ৰিপ্লাই হৈ গ'ল আৰু কি সদন ত্যাগ কৰিব এটা সময়লৈকে কুৱেশ্যন আৱাৰ নাই এতিয়া কুৱেশ্যনৰ ক্ষেত্ৰত কুৱেশ্যন আৱাৰ হ'ব ইট ইজ ন' ডিছকাশ্যন প্লিজ কুৱেশ্যন আৱাৰ ডিছকাশ্যন নহয় সেইটো কাৰণে কুৱেশ্যন আৱাৰত যদি কোনোবা এটাত ৱাক আউট হয় টোটেল কুৱেশ্যন আৱাৰত ৱাক আউট বুলি ধৰা হ'ব কাৰণ তেওঁ বিষয় নহয় তো কৰিমুদ্দিন ডাঙৰীয়া মাননীয় অধ্যক্ষ মহোদয় আসাম মুছলিম মেৰেজ এণ্ড ডিভোৰ্চ এক্ট যিটো আমাৰ মাইক যেতিয়া আপুনি ক'ব তেতিয়া পাব দে না কি ক'ব খুজিছে আপুনি পইণ্ট অফ অৰ্ডাৰ না পইণ্ট অফ অৰ্ডাৰ না কি সদনৰ বাকী কাৰ্যসূচী না প্লিজ এতিয়া আমাৰ শ্বৰ্ট নটিচ কুৱেশ্যন শ্ৰী আমিনুল ইছলাম ডাঙৰীয়া শ্বৰ্ট নটিচ কুৱেশ্যন আমিনুল ইছলাম ডাঙৰীয়া প্লিজ শ্বৰ্ট নটিচ কুৱেশ্যন প্লিজ না শ্বৰ্ট নটিচ কুৱেশ্যন বহক শ্বৰ্ট নটিচ কুৱেশ্যন প্লিজ শ্বৰ্ট নটিচ কুৱেশ্যন প্লিজ সিট ডাউন স্যার আমিনুল ইছলাম ডাঙৰীয়া এজন মোশন আনিছিল না নাই মাননীয় অধ্যক্ষ মহোদয় এক মিনিট ক'ব দিয়ক শ্বৰ্ট নটিচ কুৱেশ্যন তাৰ পিছত ক'ব শ্বৰ্ট নটিচ কুৱেশ্যন শ্বৰ্ট নটিচৰ পিছত এডজৰ্নমেণ্ট শ্বৰ্ট নটিচ কুৱেশ্যন ইয়াৰ পিছত কি আমিনুল ইছলাম ডাঙৰীয়াৰ প্ৰশ্নৰ উত্তৰ সদনৰ মজিয়াত ৰখা অধ্যক্ষ শ্বৰ্ট নটিচ আমিনুল ইছলাম ডাঙৰীয়া জ্যেষ্ঠ তেখেতৰে আছিলে 5টা প্ৰশ্ন গোটেই 5টা প্ৰশ্নৰে উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে নেক্সট এডুকেশ্যন মাননীয় অধ্যক্ষ মহোদয় নট সাপ্লিমেণ্টাৰী নাই ইয়াত সাপ্লিমেণ্টাৰী না প্ৰশ্ন নাই অনলি লে আপুনি কিবা কৈ দিয়ক আমিনুল ইছলাম জ্যেষ্ঠ ডাঙৰীয়াৰ শ্বৰ্ট নটিচৰ প্ৰশ্নৰ উত্তৰ সদনৰ মজিয়াত দাখিল কৰা হ'ব ঠিক আছে থেংক ইউ নাও কুৱেশ্যন আৱাৰ অভাৰ ইনক্লুডিং শ্বৰ্ট নটিচ কুৱেশ্যন আমাৰ এতিয়া কৰিমুদ্দিন কিবা কৈ আছে প্লিজ মেৰেজ এণ্ড ডিভোৰ্চ এক্ট এইটো অসম চৰকাৰে এতিয়া বাতিল কৰাৰ সিদ্ধান্ত লৈছে এই ইম্পৰ্টেণ্ট মেটাৰ অল ক্ৰাইটেৰিয়া ফুলফিল কৰে এই নটিচটো মই পাইছোঁ আৰু বিষয়টো যিহেতু এতিয়ালৈকে সদনত অহাই নাই এটা চৰকাৰে ইটোৰ ওপৰত আলোচনা কৰিছে আৰু কেবিনেট সিদ্ধান্ত ইমপ্লিমেণ্ট নহয় এইটো আপোনাৰ সদনত তেওঁলোকে যেতিয়া বিল আহিব তেতিয়া সম্পূৰ্ণ আপোনালোকে ডিছকাশ্যন কৰিব পাৰিব সেইটো কাৰণে এতিয়া এডজন কৰি কোনো আলোচনা কৰাৰ প্ৰয়োজন নাই মই এইটো অগ্ৰাহ্য কৰিছোঁ এইটো মই একচেপ্ট কৰা নাই প্লিজ এইটো বিল আহিব যদি চৰকাৰে বিচাৰে চৰকাৰে এতিয়াও মানে একো কিবা কৰা নাই হ'ব গতিকে সদনৰ এইটো আলোচনা কৰাৰ যথেষ্ট সুযোগ আছে সদনৰ যথেষ্ট এতিয়া কোনটোলৈ আলোচনা কৰিব প্লিজ নেক্সট এতিয়া আইটেম নম্বৰ 13 Honorable Minister, Honorable Minister Ashok Singhal, lay of the paper. এটা কথা হাউচৰ সদস্যসকলক মই জনাব খোজো যে বিলখন আমি সদনত এতিয়াও অনা নাই সদনত যেতিয়া বিলখন আনিব তেতিয়া আপোনালোকে তাৰ ওপৰত আলোচনা কৰিব সুবিধা পাব কিন্তু বিলখন আমি কিয় বাতিল কৰি খুজিছোঁ কেবিনেটে ডিচিশ্যন লৈছোঁ আপোনালোকে বুজিলেই হ'ল যে এই আইনখনত এটা অখিল গগৈ ডাঙৰীয়াও থিয় হৈছে কাৰণে মই আচৰিতে হৈছোঁ অধ্যক্ষ মহোদয় এই আইনখনত এটা অদ্ভুত ক্লজ আছে যিটো ক্লজ মতে
কোনে জানে নাজানে মই ক'ব নোৱাৰোঁ, আপোনালোকে নাজানি উঠি লৈছে নেকি? স্যাৰ ছেকশ্যন স্যাৰ কেবিনেটত স্যাৰ বা বিধানসভা চলি থাকোঁতে যিকোনো চৰকাৰী সিদ্ধান্ত ল'লে আগতে স্যাৰ সদনত ক'ব লাগে। সদনত এই বিষয়ে অৱগতি নকৰাকৈ কেবিনেট ডিচিশ্যন লৈছে। তাৰপিছত স্যাৰ এতিয়া আপুনি এনেকৈ এনাউন্স কৰিছে নেকি স্যাৰ যে এইটো এতিয়া এটা বিবৃতি দিব বুলি? কোনটো ডিভাইচত স্যাৰ এইটো কৰা হৈছে অনুগ্ৰহ কৰি আপোনাৰ ফালৰ পৰা স্পষ্টীকৰণ এটা দিলক। অধ্যক্ষ নিজৰ ইণ্ডিপেণ্ডেণ্ট অধিকাৰ আছে, তেওঁলোকে যিকোনো গোটেই হাউচটোৰ সদস্যসকল থিয় হৈছে এটা কেবিনেট ডিচিশ্যনক কেন্দ্ৰ কৰি। যিকোনো বিল প্ৰথমতে কেবিনেটত এপ্ৰুভ হয়, কেবিনেটৰ পিছত হাউচত এইটো নৰ্মেল নিয়ম। ইয়াততো আমি একো নিয়মৰ বাহিৰত কৰা নাই। গতিকে এইটো হাউচত যিকোনো বিলে আজি যিমান বিল হৈছে প্ৰত্যেকখন বিলেই প্ৰথমতে কেবিনেটত এপ্ৰুভ হৈছে। অধ্যক্ষ ডাঙৰীয়া আপুনি ষ্টেটমেণ্ট দিবলৈ দিছে নেকি? প্লিজ আপুনি ষ্টেটমেণ্ট দিবলৈ দিছে নেকি? আপোনাৰ একো বিষয় নাই, আপুনি বহক। ষ্টেটমেণ্ট দিবলৈ আপুনি কি ক'ব খুজিছে আপুনি বহক। ইয়াতে স্যাৰ আপোনাৰ ফালৰ পৰা প্ৰথমতে আহিব লাগে যে মুখ্যমন্ত্ৰী এটা গুড কেবিনেট সিদ্ধান্ত বিবৃতি দিব। এইখিনি কোৱা হোৱা নাই স্যাৰ। অধ্যক্ষ মহোদয়, যদি লেজিছলেটিভ নিয়মৰ ওপৰত কোনোবাই প্ৰশ্ন সোধে, মিনিমাম যিখিনি আমি সদায় হাউচত কৰি আহিছোঁ যে এখন বিল প্ৰথম কেবিনেটত পাছ হয়, তাৰপিছত ৰাজ্যপাললৈকে যায়, ৰাজ্যপালে হাউচলৈকে পঠায়, সেই ধৰণে আজি বিজনেছত স্যাৰ এইটো এনাউন্সমেণ্ট কৰা হোৱা নাই স্যাৰ। আপুনি চিফ মিনিষ্টাৰ ষ্টেটমেণ্ট আছে বুলি আমাক শুনোৱা নাই স্যাৰ। চিফ মিনিষ্টাৰে ষ্টেটমেণ্ট দিয়াও নাই। আপোনালোকে থিয় হৈছে কাৰণে তাৰ মই জবাব দিছোঁ। আপোনালোকে থিয় হ'ব বুলি আছে নেকি? আপোনালোকে বহকচোন। আগতে এডজনমেণ্ট মোচনটো আনিবলৈ দিয়ক, তাৰপিছত ষ্টেটমেণ্ট। এডজনমেণ্ট মোচনটো অহাই নাই স্যাৰ। যি মন যায় তাকে কৈ। অধ্যক্ষ মহোদয়, আপুনি লিডাৰ অফ দ্য হাউচে কৈ আছে, আপোনালোকে বহকচোন। অপৰচুনিটি আপোনালোকে বহক। অধ্যক্ষ মহোদয়, এডজনমেণ্ট মোচন আপুনি ৰিজেক্ট কৰিছে। আপুনি ৰিজেক্ট কৰাৰ পিছত তেখেতসকলে থিয় হৈ কৈ আছে, যদি আপোনাৰ ৰুলিংটো মানি লয়, ময়ো নকওঁ, তেওঁলোকেও নকয়, তেখেতসকলে থিয় হৈ আছে। এতিয়া মই এটাই কথা কৈছোঁ, মই থিয় হোৱাৰ কাৰণটো জানিবলৈ পাই মই এটা শব্দতে মই ক'ব খুজিছোঁ, যাতে আপোনালোক থিয় হ'ব নালাগে। এই আইনখন আমি কিয় বাতিল কৰিছোঁ? এই আইনখনত 6 বছৰ 5 বছৰৰ ল'ৰা ছোৱালীৰো মেৰেজ ৰেজিষ্টাৰ কৰাৰ প্ৰভিজন আছে। অধ্যক্ষ মহোদয়, আপোনালোকে শুনি লওক। অধ্যক্ষ মহোদয়, আপুনি যদি ইউডিএফৰ এজনক ক'ব দিয়ে, আপুনি যদি ইউডিএফৰ এজনক ক'ব দিয়ে, কংগ্ৰেছৰ এজনক ক'ব দিয়ে, মোৰ কোনো আপত্তি নাই, মই আপত্তি কৰা নাই। আপোনালোকক মইতো কৈছোঁ যে কওক, স্পীকাৰে ৰিজেক্ট কৰিছে। কিন্তু আপোনালোকে যদি এজনে এনেকুৱা ড্ৰেকনিয়ান এক্ট এখনক যদি সমৰ্থন কৰি আপোনালোকে ক'ব খুজিছে, আপোনালোকে কওক, আপোনালোকে কওক না। আৰে অলপ বাচ্চাৰ কাৰণে ভাবক। 5-6 বছৰৰ ছোৱালীৰ বিয়া এখন অসমত মই কৰিব নিদিওঁ। আপোনালোকে যি কৰক, आप लोग सुन लीजिए, असम में चाइल्ड मैरिज नहीं होने दूंगा जब तक मैं जिंदा हूं। हम होने नहीं दूंगा जब तक हिमंत बिश्व शर्मा जिंदा है, तब तक असम में चाइल्ड मैरिज আপোনালোকে বহক। सुन लीजिए। আপোনালোকে বহকচোন আগতে। আপোনালোকে বহক। আপোনালোকে কৈয়ে আছে দেখোন, মইতো আপত্তি কৰা নাই। মুখ্যমন্ত্ৰী মহোদয়, কৈ থাকক একেবাৰতে দুজনে। আৰু পইণ্ট ব্লেংক শুনি লওক, মুছলমান সমাজৰ বাচ্চা ল'ৰা ছোৱালীক লৈ আপোনালোকক বিজনেছ কৰিব দিয়া নহ'ব। এইটো আপোনালোকে বুজি লওক, আপোনালোকে বুজি লওক। আৰু আপোনালোকক मैं आप लोगों को आइनখন স্যার এমেন্ডমেন্ট করার যুক্তি আছিল, এমেন্ডমেন্ট কৰি প্ৰিভেন্ট কৰিব পৰা গ'ল হয় স্যার। 2026 सन का पहले ফলত मैं আৰু ये হাৰাশাস্তি दुकान হ'ব। बंद कर दूंगा। ইয়াৰ ফলত স্যার হাৰাশাস্তি হ'ব। আইনখন স্যার সংশোধন কৰিব পাৰিলে হয়। এই আইনখন স্যার সংশোধন কৰাৰ স্কোপ আছে। আজি কংগ্ৰেছ সেকশন 8 আৰু 10 এমেন্ডমেন্ট কৰিব পাৰিলে হয় স্যার। 8 আৰু 10 এমেন্ডমেন্ট কৰি lawful guardian can make application for registration of marriage on behalf of minors. আজি লাজ নালাগে যে বাচ্চা ল'ৰা 6 বছৰ 7 বছৰ 8 বছৰ ল'ৰা ছোৱালীৰ বিয়াৰ ফেভাৰত কংগ্ৰেছ থিয় হৈছে। অধ্যক্ষ মহোদয়,
হৈছে এইটো আইটেম আমি নেক্সট নিজৰ ছোৱালীবিলাকক বিয়া দিয়ক আইটেম নম্বৰ 3 স্যাৰ আমি স্যাৰ এই Item আইনখন number ভুল 3 ব্যাখ্যা কৰিছে আইনখন স্যাৰ এমেণ্ডমেণ্ট কৰিব পাৰিলে হয় আমি কিমান দেৰি 10 মিনিটৰ কাৰণে স্যাৰ সদন ত্যাগ কৰিছোঁ ঠিক আছে থ্যাংক ইউ আইটেম নম্বৰ 3 শ্ৰী অশোক সিংঘল মাননীয় অধ্যক্ষ মহোদয় মাইক কিয় বন্ধ মাইক বন্ধ মাননীয় অধ্যক্ষ এই হাউচত যাতে ভাৰতৰ মানুহেও বুজি পায় তাৰ কাৰণে মই হিন্দীতে কৈছো বাৰে বাৰে আমাৰ মাইক বন্ধ কৰি দিয়া হয় মাইকটো পাৰ্মানেণ্ট বন্ধ হৈ যাব নহয় এইটো মই কৈ আছো ডিক্টেটৰশ্বিপ নচলিব ডিক্টেটৰ চলিব এনেকুৱা ক'লে অধ্যক্ষ মহোদয় এনেকুৱা নহ'ব ইয়ে UDF और कांग्रेस जान ले এইফালে ক'ব দিছো আপোনালোকক ক'ব দিয়া আপোনালোকে বহক মাননীয় অধ্যক্ষ আপোনালোকে বহক মই এইফালে ক'ব দিছো ऑनरेबल स्पीकर सर मुस्लिम मैरिज ये कांग्रेस और UDF जान ले कि असम में मैं बाल विवाह होने नहीं दूंगा बाल्य विवाह हम लोग चाहता है और ये हम लोग चाहता है जब तक हिमंत बिश्व शर्मा जिंदा है तब तक ये असम में नहीं होगा ये आप सुन लीजिए नहीं करने देगा প্লিজ সাইলেন্ট অধ্যক্ষ মহোদয় প্লিজ সাইলেন্ট মই অগ্ৰাহ্য কৰিছো এইটো মাননীয় অধ্যক্ষ মহোদয় কোৱেশ্চন নম্বৰ ভাৰতৰ আইটেম সংবিধানে নম্বৰ 3 শ্ৰী অশোক সিংঘল কৰিছে সকলো জাতি জনগোষ্ঠীৰ পাৰ্সোনাল আইটেম নম্বৰ 3 ইণ্ডিয়ান কনষ্টিটিউচন allowed the personal laws of Muslim marriage and divorce. This is under the personal law. Indian constitution only মিনিষ্টাৰৰ কিবাটো ৰেকৰ্ডত যাব শ্ৰী পীযুষ হাজৰিকা অধ্যক্ষ ডাঙৰীয়া মই মাননীয় গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী ডাঙৰীয়াৰ হৈ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ 2022 চনৰ ৰিয়েল ইষ্টেট ৰেগুলেটৰী অথৰিটি আসামৰ বাৰ্ষিক প্ৰতিবেদন সদনত দাখিল কৰিলোঁ আইটেম নম্বৰ 4 শ্ৰী বিমল বৰা অধ্যক্ষ ডাঙৰীয়া মই সন্মানীয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়াৰ হৈ বাণিজ্য তথা ৰাজহুৱা প্ৰতিষ্ঠান বিভাগৰ 2032-23 চনৰ ব্ৰহ্মপুত্ৰ কেকাৰ এণ্ড পলিমাৰ লিমিটেডৰ বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ আইটেম নম্বৰ 5 শ্ৰীমতী নন্দিতা গাৰ্লছা Honourable Speaker, sir, with your permission, I please, have to lay the annual don't report come in for the the year 2020-2023 of Assam Power Corporation Limited. Please, আহিব নালাগে প্লিজ ইয়াত আহিব নালাগে প্লিজ হৈ গ'ল পঢ়ি যাওক আপোনালোকে মই অগ্ৰাহ্য কৰিছোঁ এইটো ইয়াত ন ডিছকাশ্যন সেইটোৰ ওপৰত কোনো ডিছকাশ্যন নাই শ্ৰী নন্দিতা গাৰ্লছা কাণত লৈ ল'ব চবে Honourable Speaker, sir, যিবিলাক with ৰিপৰ্ট your লে কৰিব permission, I beg to lay the annual report for the year 2022-23 of Assam Power Generation Corporation Limited. শ্ৰী যোগেন মোহন স্যার মাইকটো কিয় বন্ধ কৰি ৰাখিছে আমাৰ স্যার মাইকটো কিয় বন্ধ কৰি ইমাৰ্জেন্সি হৈছে নেকি ইমাৰ্জেন্সি তেতিয়াই পাব অকল চিফ মিনিষ্টাৰ মাইকটো খুলি কৰি থাকে ফাল্টু কেইটা মাননীয় আৰু ৰেকৰ্ডত নাযাব অনলি মানে ৰিপৰ্ট লিং মই 2019 আৰু 20 চনৰ আসাম মিনাৰেল ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ লিমিটেডৰ 36তম বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ আইটেম নম্বৰ 7 শ্ৰী ৰঞ্জিত কুমাৰ দাস মাইক প্লিজ ন শ্লোগান অধ্যক্ষ ডাঙৰীয়া মই মাননীয় মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াৰ হৈ 31 আগষ্ট 2023 তাৰিখৰ খাদ্য ৰাজহুৱা বিতৰণ আৰু উপভোক্তা পৰিক্ৰমা বিভাগৰ ৰাজপত্ৰিত অধিসূচনাখন সদনত দাখিল কৰিলোঁ নেক্সট শ্ৰী পীযুষ হাজৰিকা নো শ্লোগান প্লিজ নো শ্লোগান মাননীয় অধ্যক্ষ মহোদয় আইটেম নম্বৰ 10 না আইটেম নম্বৰ 8 মাননীয় অধ্যক্ষ ডাঙৰীয়া মই এতিয়া ভাৰতৰ নিয়ন্ত্ৰক আৰু মহা হিচাপ পৰীক্ষকৰ 2022-23 বছৰটোৰ বাবে অসম চৰকাৰ সম্পৰ্কীয় বিত্ত বিভাগ খণ্ডৰ নং 1 আৰু 2 প্ৰতিবেদনৰ লগতে বিনিয়োজন হিচাপ পৰীক্ষাৰ প্ৰতিবেদন সদনত দাখিল কৰিলোঁ নাও নেক্সট আইটেম নম্বৰ 9 শ্ৰী তেৰজ গোৱালা ৰেকৰ্ডত নাযায় ক'লেও মাননীয় অধ্যক্ষ মহোদয় মই অসম বিধানসভাৰ আবেদন
সমূহৰ সমিতিৰ 50তম প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ। এতিয়া আইটেম নম্বৰ 10 অনাৰেবল চিফ মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ অনুমতি সাপেক্ষে দ্য আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ ইন ৰিক্ৰুটমেণ্ট বিল 2024 বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলোঁ। মই এতিয়া প্ৰস্তাৱটো বিবেচনাৰ বাবে সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল দ্য আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ ইন ৰিক্ৰুটমেণ্ট বিল 2024 খন বিবেচনাৰ বাবে লোৱা হওক। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। এতিয়া বিধেয়কখন সদনত দফাই দফাই বিবেচনাৰ বাবে লোৱা হ'ব। দফা নং 2 দফা নং 2ত সংশোধনী নাই। এতিয়া মই দফা 2 সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল দফা 2 বিধেয়কখন অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 2 বিধেয়কখন অংশ হ'ল। দফা নং 3ত সন্মানীয় সদস্য অখিল গগৈৰ এটা সংশোধনী প্ৰস্তাৱ আছে। আপুনি সংশোধনী প্ৰস্তাৱ কৰিব। কোনখন আইন শুনাই নাই ছাৰ? শুনা হাল্লাত একো শুনাই নাই কোনখন আইন হৈছে ছাৰ? প্ৰশ্নটো হ'ল যে সন্মানীয় সদস্য অখিল গগৈ উত্থাপন কৰা সংশোধনীটো শুনাই নাই ছাৰ। ছাৰ কোনটো আইন, কোনখন আইন শুনাই নাই ছাৰ? ছাৰ শুনাই নাই একো। আচ্ছা নাই আপুনি কাণত লওক, এইটো কাণত লওক, একোৱে শুনা নাই ছাৰ। কাণত লওক, কাণত লওক, নহ'লে মই পাছ কৰি দিওঁ। দফা নং 3ত সন্মানীয় সদস্য অখিল গগৈৰ এটা সংশোধনী আছে। আপোনাৰ সংশোধনীটো উঠাই ল'বনে? নাই, ঠিক আছে, উঠাই নলওঁ। প্ৰশ্ন সন্মানীয় সদস্য শ্ৰী অখিল গগৈ উত্থাপন সংশোধনী কোনখন বিলৰ ছাৰ? ধৰিলোঁ। যিসকল সদস্য সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ নহয়ৰ সপক্ষে নহয়ৰ সপক্ষে নহয়ৰ সপক্ষে সংশোধনী প্ৰস্তাৱটো নাকচ হ'ল। এতিয়া প্ৰশ্নটো 3 নং বিধেয়কখন 3 নং দফা বিধেয়কখনৰ অংশ হ'ব। প্ৰশ্নটো হ'ল যে দফা নং 3 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং বিধেয়কখনৰ অংশ হ'ল। দফা নং 4ৰ পৰা 8লৈ সংশোধনী নাই। এতিয়া মই দফা 4ৰ পৰা 8লৈ সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল দফা 4ৰ পৰা 8লৈ বিধেয়কখনৰ অংশ হ'ব। যিসকলে বিপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা 4ৰ পৰা 8লৈ বিধেয়কখনৰ অংশ হ'ল। দফা নং 9ত সন্মানীয় সদস্য শ্ৰী দেৱব্ৰত শইকীয়া আৰু তেখেতৰ সহযোগীসকলৰ এটা সংশোধনী আছে। তেখেতে এবচেণ্ট। গতিকে এতিয়া দফা নম্বৰ 9 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 9 বিধেয়কখনৰ অংশ হ'ল। দফা নং 10ৰ সন্মানীয় সদস্য শ্ৰী দেৱব্ৰত শইকীয়া আৰু তেখেতৰ সহযোগীসকলৰ 2টা, শ্ৰী অখিল গগৈৰ 2টা আৰু কমলক্ষ দেৱ পুৰকাষ্টৰ এটা সংশোধনী আছে। গতিকে অখিল গগৈ ডাঙৰীয়া আপুনি মানে উত্থাপন কৰিবনে? ছাৰ কোনখন আইন শুনাই নাই একো? যিটো চলি আছে আইটেম নম্বৰ 10। আইটেম নম্বৰ 10 ছাৰ ইমান হুলস্থুল হ'ল আমি গমেই নাপাওঁ। আইটেম নম্বৰ 10 એટલે নিজৰ কিবা মনোযোগ দিয়ক। আপুনি অকল চিফ মিনিষ্টাৰৰ হেৰিটো খুলি থলে, আমাৰ বিলাক চব বন্ধ কৰি দিলে ছাৰ। ইমাৰ্জেন্সি প্ৰশ্নটো হ'ল যে সন্মানীয় ছাৰ এইটো অন্যায় হৈছে, আমাৰ মাইক বিলাক চব বন্ধ কৰি দিলে, আমি গম নাপালো ছাৰ। ডাঙৰীয়াৰ যি সংশোধনী প্ৰস্তাৱ এইটো মই সদনত দাঙি ধৰিলোঁ। যিসকল সদস্য সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ নহয়ৰ সপক্ষে নহয়ৰ সপক্ষে নহয়ৰ সপক্ষে সংশোধনী প্ৰস্তাৱটো নাকচ হ'ল। এতিয়া 10 নং দফা বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 10 বিধেয়কখনৰ অংশ হ'ল। দফা নং 11ৰ পৰা 21লৈ সংশোধনী নাই। এতিয়া মই দফা 11ৰ পৰা 21লৈ সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল দফা 11ৰ পৰা 21লৈ বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়।
মই ভাবোঁ হয়ৰ খপকে দফা 11ৰ পৰা 21 লৈ বিধেয়কখনৰ অংশ হ'ল দফা নং 22ত সন্মানীয় সদস্য হাফিজ বাছিৰ আহমেদ আৰু তেখেতৰ সহযোগীৰ এটা সংশোধনী আছে তেখেতসকল এবচেণ্ট এতিয়া দফা নম্বৰ 22 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ খপকে দফা নং 22 বিধেয়কখনৰ অংশ হ'ল দফা নং 23ত সংশোধনী নাই এতিয়া মই দফা 23 সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা 23 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ খপকে দফা নং 23 বিধেয়কখনৰ অংশ হ'ল দফা নং 1 পৰিসৰ আৰম্ভণ শিৰোনামা আৰু অনুসূচী 1 আৰু 2ত সংশোধনী নাই এতিয়া দফা নং 1 পৰিসৰ আৰম্ভণ শিৰোনামা আৰু অনুসূচী 1 আৰু 2 সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা নং 1 পৰিসৰ আৰম্ভণ শিৰোনাম আৰু অনুসূচী 1 আৰু অনুসূচী 2 বিধেয়কখনৰ অংক হ'ব যিসকল সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবোঁ হয়ৰ খপকে দফা নং 1 পৰিসৰ আৰম্ভণ শিৰোনাম আৰু অনুসূচী 1 আৰু 2 বিধেয়কখনৰ অংশ হ'ল মই এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিলখন পাৰিত কৰাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় দ্য আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এণ্ড ৰিক্ৰুটমেণ্ট বিল 2024 পাৰিত কৰাৰ বাবে মই সদনত উত্থাপন কৰিলোঁ মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বিধেয়ক পাৰিত কৰাৰ প্ৰস্তাৱটো সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল যে দ্য আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এণ্ড ৰিক্ৰুটমেণ্ট বিল 2024খন পাৰিত কৰা হওক যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ খপকে প্ৰস্তাৱটো গৃহীত হ'ল বিধেয়কখন পাৰিত হ'ল এতিয়া নেক্সট আইটেম নম্বৰ 11 মাননীয় মুখ্যমন্ত্ৰী মাননীয় অধ্যক্ষ মহোদয় দ্য আছাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিচেছ বিল 2024 বিবেচনাৰ বাবে মই সদনত উত্থাপন কৰিলোঁ মই এতিয়া প্ৰস্তাৱটো বিবেচনাৰ বাবে সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল আছাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিচেছ বিল 2024খন বিবেচনাৰ বাবে লোৱা হওক যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ খপকে প্ৰস্তাৱটো গৃহীত হ'ল এতিয়া বিধেয়কখন সদনত দফাই বিবেচনাৰ বাবে লোৱা হ'ব দফা নং 2ৰ সংশোধনী নাই এতিয়া মই দফা 2 নং সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা নং 2 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ খপকে দফা নং 2 বিধেয়কখনৰ অংশ হ'ল দফা নং 3ত সন্মানীয় সদস্য শ্ৰী দেৱব্ৰত শইকীয়া আৰু তেখেতৰ সহযোগী শ্ৰী হাফিজ বাছিৰ আহমেদ আৰু তেখেতৰ সহযোগী আৰু শ্ৰী অখিল গগৈ এটাকৈ সংশোধনী আছে গতিকে প্ৰথমতে শ্ৰী দেৱব্ৰত শইকীয়া আৰু তেখেতৰ সহযোগীসকলৰ আপোনালোকে এমেণ্ডমেণ্ট মুভ কৰিব ন ডিছকাশ্যন অনলি মুভ আৰু যদি কিবা ক্লিয়াৰিফিকেশ্যন বিচাৰে মানে আৰু ডিছকাশ্যন নহয় কিবা যদি আপোনালোকৰ এমেণ্ডমেণ্টত যদি কিবা ক্লিয়াৰিফিকেশ্যন বিচাৰে ছাৰ আমি কেইবাটাও আনিছোঁ কিন্তু প্ৰথমটো কাম হয় নহয় জানো নহয় এইটো দফা বাই দফা যাই থাকিব ছাৰ আপোনাৰ এইটো দফাত কেইটা আছে ছাৰ ইন ক্ল'জ 3 তো একেবাৰতে আপোনালোকে কিবা এটি কৰক পাছ কৰোঁতে মই কৰি যাওঁ আপোনালোকে উইড্ৰল হ'লে উইড্ৰল মুভ হ'লে ভোটৰ দ্বাৰা পাছ হৈ যাব প্ৰথম আমি যিটো এটা প্ৰথম মই আপোনাক কৈ আছোঁ এতিয়া আপুনি মুভ কৰিব নালাগে আপুনি কি ক্লিয়াৰিফিকেশ্যন বিচাৰে ইয়াৰ ওপৰত আপোনালোকৰ সেই বিলখনৰ ওপৰত যিখিনি এমেণ্ডমেণ্ট দিছে গোটেইখিনি আপোনালোকে এতিয়া কৈ দিয়ক ইয়াৰ পিছত এটাৰ পিছত এতিয়া আমি পাছিং কৰোঁতে মুভ কৰিম এতিয়া আপুনি কওক প্ৰথমতে ছাৰ আমাৰ ছাৰ যিখিনি মানে বিলখনক লৈ সন্দেহ আছে সেইখিনি এতিয়া ক'ব পৰা যাব ক'ব পাৰিব শ্বৰ্টলি ক'লে হ'ল আপোনালোকে ছাৰ আছাম যি এইটো নাই মোৰ লগতে ক'ত গ'ল বিলটোৱে নাইকিয়া হৈ গ'ল বেছি হৈ গৈছে এইটো
বিলখনৰ কপি এটা ছাৰ এই হিলিং হয় ছাৰ যিখন নতুনকৈ এখন আইন অনা হৈছে বিল কপি আছে নেকি ছাৰ আছাম হিলিং প্ৰিভেনশ্যন অফ এভিল প্ৰেক্টিচেছ বিল 2024 ছাৰ এইখন একাষাৰে সমৰ্থন কৰিবলৈ অসুবিধা আৰু এইখন আমি ভাবোঁ যে ইউনিফৰ্ম চিভিল কোড অনাৰ বাবে ৰোডমেপ প্ৰস্তুতি হিচাপে এখন অনা হৈছে UCC আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ আৰ্টিকল 44ত আছে সংবিধানৰ প্ৰণেতাসকলে প্ৰথম অৱস্থাত এইখন ফাণ্ডামেণ্টেল ৰাইটত UCC-টো দিব বিচৰা নাছিল যিহেতু আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ বৈচিত্ৰ্যৰ মাজত অনৈক্য ভাৰতবৰ্ষৰ দেশ বিভিন্ন জাতি উপজাতি আছে তেখেতসকলৰ সকলোখিনিয়ে যেতিয়া একেধৰণৰ আইনেৰে আমি সহমত প্ৰকাশ কৰিব পাৰোঁ আইনৰ বাবে তেতিয়া UCC অনাৰ কথা কৈছিল ছাৰ যিটো আছাম হিলিং প্ৰিভেনশ্যন অফ এভিল এক্ট এই আইনখনত যিখিনি কথা কোৱা হৈছে ইয়াত এভিল প্ৰেক্টিছ মানে কি ছাৰ স্পষ্ট ব্যাখ্যা ভাৰতৰ আইন ব্যৱস্থাটো উল্লেখ কৰা হোৱা নাই প্ৰতিটো সংস্কৃতিৰ সৰলতাৰ জটিলতা যিয়েই নহওক ৰোগ সম্পৰ্কে নিজস্ব বিশ্বাস আৰু আচাৰ ব্যৱহাৰ থাকে ছাৰ প্ৰতিটো সংস্কৃতিয়ে নিজৰ নিজৰ পদ্ধতিৰে ৰোগৰ চিকিৎসাৰ উদ্দেশ্যে নিজৰ চিকিৎসা পদ্ধতিৰ বিকাশ ঘটায় পশ্চিমীয়া চিকিৎসা বিজ্ঞানৰ আবিৰ্ভাৱৰ পূৰ্বে আমাৰ বিশেষকৈ ভাৰতবৰ্ষত যদি অসমৰ কথাই কওঁ 1826 ইয়াণ্ডাবু সন্ধিৰ পূৰ্বে ইয়াত পশ্চিমীয়া আমি সভ্যতা পোৱা নাছিলোঁ খুব কমেই বাহিৰৰ পৰা গৈ 2-এজন মানুহ শিকি আহিছিল কিন্তু পশ্চিমীয়া চিকিৎসা বিজ্ঞানৰ আবিৰ্ভাৱৰ পূৰ্বে বেমাৰ ৰোগ আৰু ইয়াৰ চিকিৎসা পদ্ধতি প্ৰচলিত আছিল সেই বেমাৰ আৰু ৰোগৰ চিকিৎসা কেনেকৈ কৰিছিল বিশেষকৈ সৰল সমাজত তেওঁলোকৰ থলুৱা পদ্ধতিৰ স্বাস্থ্য সেৱা পৰম্পৰাগত ঔষধ যাদুকৰী ধৰ্মীয় নিৰাময়ৰ জৰিয়তে ইয়াক কৰা হৈছিল আৰু এতিয়াও চলি থাকে উত্তৰ পূব ভাৰতৰ বিভিন্ন জাতিগোষ্ঠী বিভিন্ন জনগোষ্ঠীয় বৈচিত্ৰ্যৰ চহকী অঞ্চল তেওঁলোকৰ নিজস্ব পৰম্পৰাগত সাংস্কৃতিক পদ্ধতি আৰু স্বাস্থ্যসেৱাৰ ব্যৱস্থা থলুৱা জ্ঞান আছে কাৰ্বিসকলৰ কাৰ্বি আংলঙৰ প্ৰাথমিক বসতি প্ৰধান অঞ্চল কাৰ্বি আংলং ইয়াতে চে কাৰকুলিৰ দৰে আচাৰ অনুষ্ঠানৰ জৰিয়তে ভোৰ কামাথা লগতে কাফেৰেম নামৰ জনাজাত জব কলাৰ দ্বাৰা বিভিন্ন ৰোগৰ উপশমৰ কৰা হয় কাফেৰেম হৈছে সেই প্ৰক্ৰিয়া য'ত তেওঁলোকে গেষ্ট্ৰাইটিছ সংক্ৰমণ হাড় ভগা আদি ৰোগ ভাল কৰে আৰু লগতে জব কৰি কুৎসিত প্ৰভাৱ দূৰ কৰে ই এক মৌখিক পৰম্পৰা যিটো প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি আগবঢ়াই নিয়া হৈছে বিমূৰ্ত পৰম্পৰাগত জ্ঞানে উত্তৰাধিকাৰীৰ সূত্ৰে পোৱা ৰীতি নীতি আৰু বিশ্বাসৰ অভ্যাসক বুজায় ছাৰ অনুৰূপ ধৰণেৰে বড়ো সমাজত ৰোগ নিৰাময় আৰু পৰম্পৰাগত ঔষধৰ শিপা গভীৰভাৱে শিপাই আছে পৰম্পৰাগত ধৰ্ম বিশ্বাস ব্যৱস্থা ৰীতি নীতি সামাজিক মূল্যবোধ আৰু পৰিৱেশ বিজ্ঞানে যি ঐতিহাসিক প্ৰেক্ষাপট ইয়াক অধ্যয়ন কৰা প্ৰয়োজন নিৰাময় পদ্ধতিত ৰীতি নীতি পশু বলি যাদু আচাৰ কিছুমান কৰা হয় ৰোগ নিৰাময়কাৰীজনক বড়ো সম্প্ৰদায়ত ওজা বুলি কোৱা হয় ঠিক অনুৰূপ ধৰণে ছাৰ অৰুণাচল অসমত বসবাস কৰা মিচিং জনগোষ্ঠীৰ বিভিন্ন ৰোগৰ চিকিৎসাৰ বাবে ব্যৱহাৰ কৰা বনৌষধি ঔষধৰ অতি চহকী পৰম্পৰা আছে আৰু এই সকলোবিলাক ছাৰ বহুত কোডিফাই হোৱাও নাই অসমৰ লখিমপুৰ ধেমাজি জিলা অৰুণাচল প্ৰদেশৰ পূব চিয়াং জিলাৰ কিছু ঠাইত মিচিং জনগোষ্ঠীৰ লোকে ঔষধি ব্যৱহাৰেৰে চিকিৎসা কৰে আৰু এই ক্ষেত্ৰত বিভিন্ন ঔষধ আৰু লগতে অন্যান্য নতুন সামগ্ৰী উৎস কৰি তেওঁলোকে নিৰাময় কৰি থাকে অসমত 600 বছৰ ৰাজত শাসন কৰা আহোমসকলৰ নিজা উপাসনা ধৰ্মীয় পৰম্পৰা বিশ্বাস ৰীতি নীতি আছে যিসমূহ অসমৰ অন্য লোকসকলৰ সৈতে একে নহয় অৱশ্যে ৰাজ্যৰ প্ৰজাৰ আস্থা আদায়ৰ বাবে স্থানীয় ৰাইজৰ বহু ধৰ্মীয় বিশ্বাস ৰীতি নীতি আহোমসকলে গ্ৰহণ কৰিছিল আহোমসকলে কৃষিভিত্তিক অথবা ঋতুকালীন বহু উৎসৱ পালন কৰে পৈ চানকিয়েন অথবা বহাগ বিহু মাই কু চুংফাই বা মাঘ বিহু শিৱশংকা বা কাতি বিহু আৰু এইবিলাকত পূৰ্বপুৰুষ যাক দাম বুলি কোৱা হয় তেখেতসকলৰ ওচৰত নৈবেদ্য আগবঢ়োৱা হয় ন খোৱা অথবা কিনৌ মেউন আঘোণ মাহত পূৰ্বপুৰুষসকলৰ ন চাউল শাক পাচলি নৈবেদ্য আগবঢ়াই সকলোৰে কুশল কামনা কৰা হয় ছাৰ কোনো দুখ অপায়মংগল নহ'বলৈ সেৱা জনোৱা হয় টাই আহোমৰ বিবাহ তেনেকৈ চকলং পদ্ধতিৰে হয় য'ত টাই মন্ত্ৰ উচ্চাৰণ হয় ছাৰ আমাৰ ভাৰতীয় সভ্যতা হাজাৰ হাজাৰ বছৰ পুৰণি ইয়াৰ বিভিন্ন লোকাচাৰ আছে যিসকলে আমাৰ চাওতাল তেখেতসকলে বাহা পৰৱ পালন কৰে বাহা মানে ফুল চাওতানসকলে ছাৰ ফাগুন আঘোণ মাহত
সূৰ্য প্ৰকৃতিক পূজা কৰে পৃথিৱীৰ সকলো জীৱ জন্তু গছ গছনি নদ নদীৰ সৃষ্টিকৰ্তা ঠাকুৰজীয় আৰু দ্বিতীয়জন দেৱতা হ'ল ছাৰ মাৰাংবুৰু অৰ্থাৎ ওখ পাহাৰ আৰু কিছুদিন পূৰ্বে উৰিষ্যাৰ নিয়মগিৰিৰ পাহাৰত যেতিয়া বেদান্তই খনন কৰিব গৈছিল তেনেকৈ তাৰ জনগোষ্ঠীসকলে ইয়াৰ প্ৰতিবাদ কৰিছিল সেই কথা ছাৰ আমি উল্লেখ কৰিব পাৰোঁ চাহ বাগিচাৰ লোকসকলৰ যিবিলাক প্ৰকৃতিক পূজা বেদাচাৰ লোকাচাৰ পৰম পূজা গ্ৰাম পূজা ইত্যাদি বিভিন্নখিনি আছে আমাৰ ছাৰ আৰ্যসকলৰ বেদৰ মন্ত্ৰৰ উপৰিও অনাৰ্য দেৱী দেৱীৰ পূজাও ভাৰতবৰ্ষত প্ৰচলিত জ্যোতিষ আৰু বহু পদ্ধতি ভাৰতীয় হিন্দু পৰম্পৰা ঋগ্বেদ যজুৰ্বেদত জ্যোতিষৰ উল্লেখ আছে ছাৰ তন্ত্ৰ মন্ত্ৰ অথৰ্ববেদ যজুৰ্বেদত উল্লেখ আছে শিৱ ভগৱান তন্ত্ৰৰ অধিপতি ছাৰ 2004 চনত সুপ্ৰিম কোৰ্টত এটা গোচৰ হৈছিল ছাৰ এই গোচৰত জ্যোতিষ বিদ্যা বিজ্ঞানসন্মত বুলি এষ্ট্ৰলজি যে ছায়েন্স বুলি ৰায় দিয়া হৈছে ছাৰ আৰু জ্যোতিষক বিজ্ঞান ঘোষণা কৰাৰ পিছত ইউজিচিক গ্ৰাণ্ট কমিশ্যনক নিৰ্দেশ দিয়া হৈছিল বিশ্ববিদ্যালয়সমূহত যাতে জ্যোতিষ চৰ্চা কৰিব পৰা যায় আৰু জ্যোতিষৰ আনুষংগিক অন্যান্য বিদ্যাসমূহ যাতে এটা বিধিগতভাৱে পাঠদান কৰিব পৰা যায় এই ক্ষেত্ৰত ইণ্ডিয়ান অডিট এণ্ড একাউণ্ট ছাৰ্ভিচৰ ৰিটায়াৰ্ড ডাইৰেক্টৰ জেনেৰেল কে.এন. ৰাৱে উল্লেখযোগ্য ভূমিকা লৈছিল ছাৰ যিখিনি ইয়াত কিছুমান ভুৱা কবিৰাজ ভণ্ড ফকীৰ বা তান্ত্ৰিক ভণ্ড জ্যোতিষী থাকে আৰু এইবিলাকৰ বিৰুদ্ধে ছাৰ আমি ব্যৱস্থা ল'বলৈ হ'লে ড্ৰাগছ এণ্ড কছমেটিক্স এক্ট 1940খন বিভিন্ন সময়ত ছাৰ সংশোধন কৰা হৈছে আৰু তাত এই গোটেইখিনি ব্যৱস্থা আছে আৰু আমি নতুনকৈ এইখিনি আৰু পুনৰ এমেণ্ডমেণ্ট কৰিব পাৰোঁ ইয়াত পুলিচক হাতত ছাৰ ক্ষমতা দিয়া হৈছে ভণ্ড তান্ত্ৰিক ভণ্ড জ্যোতিষীক গ্ৰেপ্তাৰ কৰি তেওঁলোকক যাৱতীয় ব্যৱস্থা ল'বলৈ ছাৰ মায়ং আমাৰ অসমৰ এটা উল্লেখযোগ্য অঞ্চল মায়ং ৰিজনেল কলেজত 2020 চনত এখন সেমিনাৰ হৈছিল মেজিক আৰু পৰম্পৰাগত চিকিৎসা পদ্ধতিৰ ওপৰত ৰাষ্ট্ৰীয় সেমিনাৰ আৰু ইয়াত ছাৰ বিভিন্নজনে কৈছিলে ইণ্টাৰেষ্ট ইন প্ৰেক্টিকেল ইউজ অফ ছায়েন্স কেম ফাৰ্ষ্ট থ্ৰু ছুপাৰষ্টিশ্যন এণ্ড মেজিক এই কথাটো বাৰ্ট্ৰাণ্ড ৰাছেলে কৈছিল ছাৰ এভৰি ছ'চাইটি হেজ ইটছ অ'ন হেৰিটেজ অফ ছায়েন্স stored in traditional malice. Although traditional wisdom appear to be nothing more than mere magic and superstition, it forms the basics for later development. ঠিক তেনেকৈ ছাৰ এই ইয়াৰ অবজেক্টিভ আছিল ট্ৰেডিশ্যনেল মেথড বিলিফ এণ্ড নলেজ আৰ গোয়িং টু ডিছএপিয়াৰ ফ্ৰম দ্য টুডেজ ছ'চাইটি টুডেজ ৱৰ্ল্ড অফ ছায়েন্স এণ্ড টেকনলজি ইন দ্য অনস্লট অফ ডেভেলপমেণ্ট এণ্ড মডাৰ্নিটি বিফোৰ দ্য ডিছএপিয়াৰেঞ্চ অফ দ'জ ট্ৰেডিশ্যনেল চিষ্টেমছ অফ নলেজ it is essential to record this since it will inevitably offer at least glimpse of into some aspects of the processes of social and cultural transformation of a civilization through the centuries. Sir, আমি ভাৰতবৰ্ষৰ সভ্যতা 4000 বছৰতকৈ অধিক পুৰণা বুলি কওঁ স্যাৰ এই গোটেইবিলাকে আমাৰ সেই উপাদানসমূহ স্যাৰ এই আইনখনত স্যাৰ এই গোটেইবিলাক কথা বিস্তৃতভাৱে দিয়া নাই মাত্ৰ এভিল প্ৰেক্টিছ মিনছ কমিশ্যন অফ এনি এক্ট অফ হিলিং প্ৰেক্টিছ এণ্ড মেজিক হিলিং বাই এনি পাৰ্চন Healing and healing practice means a traditional holistic approach to heal body, mind and spirit of human being with traditional medicine and art, including any system, treatment, diagnosis or practice for ascertainment, cure, relief, correction. এইবিলাক কথা কৈছে ছাৰ কিন্তু ছাৰ মৰিগাঁও জিলাৰ ছাৰ তাতে এই ৰিচাৰ্চ পেপাৰখনত উল্লেখ আছে যে আছামিজ ফিজিচিয়ান known as বেজ use both natural or herbal medicine and versified incantations of psalms অর্থাৎ মন্ত্র মতে Mayong, a small isolated location in west of district of Morigaon, has been famous as a nerve center of knowledge and practice of folk medicine and magic in Assam. It is now such a place which can be regarded as treasure chest of magic and folk medicinal knowledge. People not only from Assam but from different parts of India is coming to Mayong since very early till today for remedy of many mental and physical diseases with the help of its folk medicine and magic. In Mayong, the traditional magic practitioners, who are popularly called as Bej or Uja, are very much adept in applying both the mantra and herbal medicine for the removal of diseases or other evil spirits from the body of a man or animal. Sir, এনেধৰণে ছাৰ আমাৰ গোটেই কথাখিনি ছাৰ বহুতখিনি আমাৰ পৰম্পৰাগত বিদ্যা আছে ছাৰ
আৰু যদি এখন আইন আনি পেলাই গোটেইখিনি কাঢ়ি লোৱা হয় তেতিয়াহ'লে আমি যিখিনিক লৈ আমি কওঁ অতীতক নাযাবা পাহৰি নিজৰ পূৰ্বপুৰুষক পাহৰিব নালাগে, আমি কিমান এই আইনখনৰ যোগেদি আমি নাইকিয়া হৈ যাম নেকি, আমাৰ অস্তিত্ব বিলোপ হ'ব নেকি, এই কথাখিনি ছাৰ চিন্তা কৰিব লাগে। সেই গতিকে এই আইনখনৰ ছাৰ সংশোধনখিনি দিয়া হৈছে, তথাপি মই সংশোধনৰ উপৰিও ছাৰ আপোনাক অনুৰোধ কৰিম যে চিলেক্ট কমিটিক দি পেলাই বিভিন্ন ধৰণৰ পৰামৰ্শ দিব পৰা মানুহ আনি, যিহেতু ছাৰ আমি এক্সপাৰ্ট নহয়, সেই গতিকে আইনৰ বেয়া কাম ছাৰ এভিল প্ৰেক্টিচ বন্ধ হ'ব লাগে। ভণ্ড চিকিৎসক, আনকি মেডিকেল প্ৰফেশ্যনতো ছাৰ ভণ্ড চিকিৎসক, ভুৱা চিকিৎসক থাকে। সেই গতিকে এই বিদ্যাবিলাকত নাথাকিব তেনেকুৱা নহয়। সেই গতিকে এইখিনি কেনেকৈ গভাৰ্ণ কৰিব পাৰি ছাৰ, তাৰ বাবে চিলেক্ট পেনেলৰ যোগেদি ভাল পৰামৰ্শ দি এই আইনখন ছাৰ আমি গ্ৰহণ কৰিম, ভৱিষ্যতে সংশোধন কৰি আনিবলৈ আপোনাৰ যোগেদি ছাৰ প্ৰস্তাৱ কৰালোঁ। থেংক ইউ শ্ৰী মানে অধ্যক্ষ মহোদয়, দ্য আছাম হেলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিছ বিল 2024 এইখন বিলৰ ওপৰত আমাৰ অলপ কথা ক'বলগীয়া আছে। এই বিলখন এটা স্পিৰিট আমি ভাল, এইটোক আমি সমৰ্থন কৰোঁ যে অসমত বা ভাৰতৰ বিভিন্ন প্ৰান্তত একাংশ ভণ্ড বেজ কবিৰাজ আছে, যিসকলে মানুহক প্ৰবঞ্চনা কৰি বিভিন্ন ধৰণে অসৎ পদ্ধতিৰে টকা উপাৰ্জন কৰে, মানুহক প্ৰবঞ্চনা কৰি ধোকা দিয়ে আৰু মানুহৰ পৰা এটা লুণ্ঠন চলায়। এইবিলাক বন্ধ হ'ব লাগে। এনে কিছুমান ভণ্ড বেজ আৰু কবিৰাজ বা যিবিলাক বেজৰ কবলত পৰি বহু লোক সৰ্বশান্ত হোৱাৰ নজিৰ এইখন অসমত আছে। তাৰ বিপৰীতক্ৰমে আমি আৰু এটা কথা চাব পাৰোঁ যে যিটো কথা ইতিমধ্যে আমাৰ LOP ডাঙৰীয়াই ক'লে যে যিখিনি আমাৰ ঐতিহ্য বা সাংস্কৃতিক ক্ষেত্ৰত অসমৰ যিটো ৰেকৰ্ড আছে সেই কথাটো আমি চাব লাগিব। আৰু তাৰ লগতে খালি কেৱল মায়ং অঞ্চলৰ হেৰি বুলিয়েই নহয়, ইয়াত আমি এটা কথা ক্লাছিফাই কৰিব লাগিব। ইয়াত এই কথাটো আমি এমেণ্ডমেণ্টত আনিছোঁ যে প্ৰথম কথাটো হ'ল কোনোবাই যদি টকাৰ কাৰণে, আমাৰ স্পিৰিটটো হ'ব লাগে, কোনোবাই অবৈধ উপায়েৰে টকা উপাৰ্জনৰ কাৰণে তেওঁলোকে মানে ভুৱা এটা বেজালি বা কিবা তেওঁলোকে অনুষ্ঠান বা এডভাৰটাইজ কিবা প্ৰচাৰ কৰি কাষ্টমাৰ বা বেমাৰীসকলক তেওঁলোকে আকৰ্ষণ কৰে আৰু তেওঁলোকে বিভিন্ন প্ৰৰোচনা কৰি বিভিন্ন ধৰণে তেওঁলোকে টকা লুণ্ঠন কৰে। এইটো সম্পূৰ্ণৰূপে বন্ধ হ'ব লাগে। ইয়াত আইনত যিটো 2 বছৰৰ জেল বা যিটো জৰিমনাৰ যিখিনি কথা আছে সেইখিনিত আমি একমত। কিন্তু আৰু এটা কথা আছে, আমি সেই সকলো কথাক একাকাৰ কৰিব নোৱাৰোঁ। খুব কম সংখ্যক হ'লেও যিসকলে আধ্যাত্মিক অলপ চিকিৎসা কৰে, যেনেকৈ ক'বলৈ গ'লে মানুহৰ যিটো শাৰীৰিক বেমাৰ তাৰ লগে লগে আত্মিক বেমাৰ কিছুমানৰ থাকে। যেনেকৈ আমি অধ্যক্ষ মহোদয় আমি ক'ব পাৰোঁ যে মানুহৰ যে লোভ কৰাটো এটা আত্মিক বেমাৰ, হিংসা কৰা, প্ৰতিশোধ পৰায়ণ হোৱা, বেলেগৰ প্ৰতি পৰশ্ৰীকাতৰ হোৱা বা অন্য মানুহৰ কাৰোবাক ক্ষতি কৰাৰ কাৰণে যিটো মানুহৰ মনত এনেই এটা আকাংক্ষা থাকে, এইবিলাক হ'ল মানুহৰ আত্মিক বেমাৰ। কিছুমান আছে আত্মিক বেমাৰ ধৰ্মীয় ধৰ্মগুৰুসকলে তেওঁলোকেও হয়তো কিবা মন্ত্ৰ বা ধৰ্মশাস্ত্ৰত কিছুমান তত্ত্বগত মন্ত্ৰ সেইবিলাকৰ জৰিয়তে যদি তেওঁলোকে অন গুড ফেইথ কিবা কৰে, যিসকলে মানুহৰ আত্মিক বেমাৰৰ কাৰণে মানুহৰ কমপক্ষেও তেওঁলোকে মানসিকভাৱে এটা হেৰি হয় যে আমি এজন ভাল ধৰ্মগুৰুৰ পৰা মোক মানে অলপ ঝাৰি দিছে বা তেওঁলোকে আমাক অলপ কিবা মন্ত্ৰ শিকাই দিছে, যিটো আমি মানে এক্সিকিউট কৰিলে বা আমল কৰিলে তেওঁৰ জীৱনটোত এটা পৰিৱৰ্তন হ'ব। সেই আত্মিক বেমাৰ কিন্তু কোনো ডক্টৰে ধৰিব নোৱাৰে। কাৰোবাৰ যদি মনত পৰশ্ৰীকতা আছে, হিংসা আছে, বেলেগৰ প্ৰতি মানে প্ৰতিশোধ পৰায়ণ বা লোভ বা মানুহক ক্ষতি কৰাৰ যিটো আকাংক্ষা, এইবিলাকতো কোনো মেডিচিনৰ দ্বাৰা কিয় নহয়। গতিকে অন গুড ফেইথ ক'ৰবাত যদি কোনো ধৰ্মগুৰুৱে তেওঁলোকক আত্মিকভাৱে সংস্কাৰ কৰিবলৈ তেওঁলোকৰ যদি কিবা নীতি নিয়ম পদ্ধতি আছে যে তেওঁৰ অন্তৰাত্মাটো পবিত্ৰ হ'ব আৰু যাৰ দ্বাৰা আৰু তেওঁৰ কোনো টকা পইচাৰ কাৰণে নহয় বা কোনো বেজালি ভণ্ডামি বা এডভাৰটাইজ কৰি সেইটো কাৰণে নহয়, আমি ভাবোঁ সেই বস্তুটো আৰু এইটো একাকাৰ কৰাটো উচিত নহয়। আৰু এই ক্ষেত্ৰত মই এটা কথা খোলাখুলিয়ে কৈ দিওঁ, মানে এই কথাটো বহুতে কিন্তু আমাৰ বিৰোধী দলে সমালোচনা কৰে যে আমাৰ যে মৌলানা বদৰুদ্দিন আজমত চাহেবে বহুতে কয় কিন্তু বিৰোধীয়ে যে জাৰা ফুকাৰ ৰাজনীতি কৰে, কিন্তু তেখেতে জাৰা ফুকাৰ ৰাজনীতি নকৰে। তেখেতে কেতিয়াও ৰাজনীতি নকৰে। আলিম, তেখেত যিহেতু এগৰাকী আলিম মানুহ না, মই আজি চান্স পাইছোঁ কাৰণে কথাটো স্পষ্ট কৰি দি আছোঁ সদনৰ মজিয়াত। তেখেত এগৰাকী আলিম হিচাপে যিমান আমাৰ আলিম ধৰ্মগুৰু মানুহ থাকে, বহুতৰ এটা বিশ্বাস থাকে যে তেওঁলোকে কোৰআনৰ আয়াতৰ পৰা যদি এটা হেৰি কৰে মানুহৰ এটা অন্তৰ এটা শান্তি পায়, কিন্তু এইটো ৰাজনীতিৰ লগত জড়িত নহয়। তেখেত ৰাজনীতি তাৰ আগতেও কৰে বা আলিমসকলক কৰে। এইটো যাতে এইটোলৈ যাতে কোনো বিৰোধীয়ে কোনোদিন নকৰে, এইটো ইয়াৰ লগত সম্পৰ্কিত ঠিক নহ'লেও
মই চান্স পাইছোঁ কাৰণে কৈ দিছোঁ এইটোৰ লগত ৰাজনীতি জড়িত নহয় আৰু এই কথাটো যাতে কোনো হেৰি নকৰে থেংক ইউ আৰু তাৰ লগে লগে আমি দুটা এমেণ্ডমেণ্ট আনিছোঁ এইটোৰ লগত কৈ দিম না তেতিয়া আমি ক্লজ নাই একেবাৰে আৰু নাই আৰু এমেণ্ডমেণ্ট দুটা আনাত আমাৰ এটা কথা আমি ইয়াত আনিছোঁ যে যদি কোনোবাই টকা পইচাৰ লোভ নকৰাকৈ কাৰোবাৰ মনৰ মানে অন্তৰাত্মাৰ শান্তিৰ কাৰণে তেওঁক যদি কিবা ধৰ্মীয় মন্ত্ৰ বা কিবা হেৰি কৰে এইটোক আমাৰ এই প্ৰিভেনশ্যন অফ হিলিং আওতাত এইটো পৰিব নালাগে বস্তুটো ক্লিয়াৰ হোৱা নাই কাৰণে আমি আনিছোঁ আৰু এটা কথা হ'ল কোনোবাই যে বান মাৰা বুলি মানে কয় বান মাৰে বা যাদু কৰি কাৰোবাক ক্ষতি কৰা নাজানো কিন্তু কোনোবাই যদি এনেকৈ কৰে যে ইয়াক অংগ ক্ষত কৰিলে বা তাক এনেকৈ মাৰিলে পৰিয়ালৰ এক মাৰিলে এইটো হেৰি হ'ব বা এইটো যদি কোনোবাই কৰে তাৰ শাস্তি বিধানটো আৰু 7 বছৰলৈকে দিবলৈ আমি এটা এমেণ্ডমেণ্ট আনিছোঁ 5 পৰা 7 বছৰ কৰিব লাগে যিটোৱে মানুহক ক্ষতি কৰে বিভিন্ন ধৰণে গতিকে আমি এই কথাখিনি মই ভাবোঁ চবে পঢ়িছে এমেণ্ডমেণ্টটো অখিল গগৈ সন্মানীয় অধ্যক্ষ ডাঙৰীয়া আসাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিচেছ বিল 2024 এনেকুৱা ধৰণৰ এখন বিল আপাত দৃষ্টিকোণৰ পৰা অন্ধবিশ্বাসৰ বিৰুদ্ধে বা তন্ত্ৰ মন্ত্ৰৰ বিৰুদ্ধে এখন আইন অনাটো ডেফিনেটলি এটা ভাল কথা আপাতত কিন্তু ছাৰ ইয়াত যিখন বিল আনিছে ইয়াত মানে হিলিং ইভিল প্ৰেক্টিচেছ কোনখিনি সেইখিনি কথা ইয়াতে স্পষ্টকৈ কৈ দিয়া নাই ইভিল প্ৰেক্টিচেছখিনি এই ডেফিনেশ্যনটো দিবলৈ থাকি গ'ল মানে প্ৰথমতে সেই ডেফিনেশ্যনটো নিদিয়াকৈ এই আইনখন কি ধৰণে আনিছে মই ভাবোঁ যে এইটো ভালকৈ মানে অনুশীলন নকৰাকৈ ভালকৈ চৰ্চা নকৰাকৈ ভালকৈ বিশেষজ্ঞসকলৰ লগত কথা নপতাকৈ এই আইনখন ফটককৈ অনাৰ কাৰণে মূল কথাটো হ'ল যে ছেকশ্যন 2ত যিটো ডেফিনেশ্যন দিব লাগিছিলে ইভিল প্ৰেক্টিচেছৰ মিনছ বুলি কৈ যিকেইটা কথা ক'লে তাত বহুত কথা সোমাই যোৱা নাই কাৰণ ইভিল কি কয় আপোনাৰ হিলিং বুলি ক'লে আমি দেখিছোঁ যে হিলিং বুলি ক'লে আপোনাৰ বহুত বস্তু পৰে সেই আটাইবিলাক বস্তু ইয়াত পৰিব নে নপৰিব যেনেকৈ ধৰক হিলিং বুলি ক'লে হিলিং হেণ্ডছ তাত থেৰাপিক মেছেজ এইটো পৰে প্ৰেয়াৰ পৰে গ্ৰুপ অৰ ইণ্ডিভিজুৱেল ক্লিনজিং পৰে বাৰ্নিং অফ চেজ সং অৰ ডেন্সেছ ড্ৰাম্পিং চাৰ্কল ট্ৰেডিশ্যনেল প্লাণ্ট মেডিচিন ফৰ ট্ৰিটমেণ্ট অফ ভেৰিয়াছ এইলমেণ্ট কালচাৰেলি চেঞ্চিটিভ এণ্ড ছাপৰ্টিভ কাউন্সেলিং টকিং চাৰ্কলছ এইখিনি পৰে এইবোৰ ডিক্সনেৰীৰ মতে আৰু যদি আমি প্ৰেক্টিকেলি চাওঁ তেতিয়াহ'লে দেখা যায় যে ৰেইকিটো ধৰক এতিয়া ইয়াত হিলিং বেড প্ৰেক্টিচৰ ভিতৰত ৰেইকিটো পৰিব নে নপৰিব ইয়াত ডেফিনেশ্যনত কোৱা নাই ৰেইকিটো পৰিব নে নাই ৰেইকি মানে হাতেৰে মহাজাগতিক কিবা এটা এনেকৈ কস্মিক পাৱাৰ এটা নিমন্ত্ৰণ কৰে আৰু সেই পাৱাৰটো নিমন্ত্ৰণ কৰি সেই পাৱাৰে চিকিৎসা কৰোঁ বুলি কয় সেইটো এতিয়া বেড প্ৰেক্টিচ হয়নে নহয় হিলিঙৰ এই বস্তুটো ইয়াতে স্পষ্ট কৰি দিয়া নাই ৰেইকিটো ইয়াত পৰিব নে নপৰিব তন্ত্ৰমন্ত্ৰ বেজালে টকা লৈ প্ৰাৰ্থনা কৰি আপোনাৰ কি কৰে যে বেমাৰৰ পৰা মুক্তি দিয়াৰ আশ্বাস দিয়ে তন্ত্ৰমন্ত্ৰ কৰে সেইটো পৰিব নে নপৰিব ব্লেক মেজিক যেনেকৈ বান মৰা এনেকুৱা ধৰণৰ যিবিলাক আছে সেই ব্লেক মেজিকবিলাক পৰিব নে নপৰিব ইয়াত মানে ডেফিনেশ্যনত অধ্যক্ষ ডাঙৰীয়া এই কথাবিলাক নক'লে আপোনাৰ মন্দিৰত কোনোবাই গৈ সন্তানৰ কামনা কৰে বেমাৰৰ বাবে পূজা অৰ্চনা কৰে দেৱ দেৱীক পূজা অৰ্চনা কৰে আৰু তাৰ কাৰণে তাৰ বিনিময়ত কোনোবাই ধন লয় গহৰত্ন পিন্ধে আমাৰ এজন মন্ত্ৰীৰ হাতত যিমানটা আঙুলি আছে তাতকৈ বেছিকৈ আঙুঠি আছে তো কোনোবা আমি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা মন্ত্ৰীৰ হাতত যদি দেখোঁ 5টা আঙুলিত মানে 10টা মানে আঙুঠি আমাৰ মুখ্যমন্ত্ৰীৰ হাততো চাগে তেনেকৈ ধৰণে আছে আমাৰ নাই বাৰু ছাৰ এতিয়া তাৰপিছত পানী জৰা এইটো কি হ'ব ছাৰ আমাৰ গাঁৱত পানী জৰা এটা কৰে এইটো মানে সোমাবনে নাই তাবিজ দিয়া এইটো সোমাবনে নাই ফু মাৰি দিয়ে যে আমাৰ বদৰুদ্দিন আজমল চাহাবে যিটো ফু মাৰি দিয়ে সেইটো কৰিবনে নাই জ্যোতিষটো যি সময়ত বিজেপি চৰকাৰে পাঠ্যপুথিলৈ আনিছে ছাৰ চবকে বহুত সময় ক'ব দিছে মোক 2 মিনিট দিয়ক আৰু আপুনি ক'লে না কথাটো মই কথাকেইটা শেষ কৰি লওঁ ছাৰ সময় নাই আৰু আমি দুটা বিল আমি 2 ঘণ্টা আৰু আলোচনা কৰিম হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া বুজি পাইছে তেওঁ ৰিপ্লাই দিব তেখেতে ৰিপ্লাই দিব জ্যোতিষ শাস্ত্ৰটো
জ্যোতিষশাস্ত্ৰটো এইটো এতিয়া পৰিব নে নপৰে জ্যোতিষশাস্ত্ৰটো এতিয়া মানে পাঠ্যপুথিৰ অংশ কৰিছে গোমূত্ৰ খাবলৈ কয় গোমূত্ৰ গৰুমূত খোৱাটো এতিয়া কিহত তেনেকুৱা বহুত আছে তেনেকুৱা ৰত্ন পিন্ধি আপুনি উত্তৰ পাই যাব ৰত্ন পিন্ধি স্যাৰ লিভাৰ ভাল হ'ব নে নহ'ব ঠিক আছে থ্যাংক ইউ এনেকুৱা ধৰণৰ যে চিকিৎসাবিলাক কৰা স্যাৰ এইবিলাক সোমাব নে নোসোমাব স্যাৰ উত্তৰ দিব স্যাৰ যিখন চৰকাৰ আটাইতকৈ বিশ্বাসী এইটোত যাব নালাগে আপোনাৰ বিলৰ সামন্তবাদী চৰকাৰ যিখন চৰকাৰে গোটেই দেশৰ মানুহক একেবাৰে পুৰণি দিনলৈ লৈ যাব খুজিছে জবাব দি আছে ৰিপ্লাই দি আছে সেইখন চৰকাৰে স্যাৰ নামত দেখুৱাবৰ কাৰণে আপুনি হৈছে আপুনি বহক প্লিজ চৰকাৰখনে স্যাৰ পৃথিৱী প্লিজ আৰু ৰেকৰ্ডত নাযাব উকিল গগৈৰ ৰেকৰ্ডত নাযাব ৰিপ্লাই মাননীয় অধ্যক্ষ মহোদয় কিছুমান বিষয়বস্তু আমি এৰাই চলোঁ কিন্তু সদনত বিষয়বস্তুবিলাক নিজে নিজে উত্থাপিত হয় ইউচিচিৰ প্ৰসংগ আমি এবাৰো উল্লেখ কৰা নাই হাউচত বিৰোধী দলপতি ডাঙৰীয়াই নিজে নিজে ইউচিচিৰ কথা উল্লেখ কৰিলে এতিয়া প্ৰথমতে আমি এইটো কথা বুজাব খুজিছোঁ যে আজি ভাৰতত ইউচিচি ক'ত হৈছে উত্তৰাখণ্ডত হৈছে আৰু ইউচিচি মানে কি ইউচিচি মানে খালি 4টা পইণ্ট কোনো ব্যক্তিৰ নিৰ্ধাৰিত বয়সতকৈ তলত বিয়া হ'ব নোৱাৰে নাম্বাৰ 1 পইণ্ট নাম্বাৰ 2 পইণ্ট পলিগেমি হ'ব নোৱাৰে এজন মানুহৰ দ্বিতীয়জন ৱাইফ হ'ব নোৱাৰে তৃতীয় এজন ব্যক্তিৰ পৰিয়ালৰ ছোৱালীয়েও পিতৃ মাতৃৰ সম্পত্তিৰ পূৰ্ণ অধিকাৰ পাব লাগে 4 নম্বৰ কোনোবা যদি লিভ ইন ৰিলেশ্যনশ্বিপত আছে সেইটো ৰেজিষ্টাৰ কৰিব লাগে যাতে তেওঁলোকৰ সন্তানেও সেই পিতৃ মাতৃৰ সম্পত্তিৰ অধিকাৰী হ'ব পাৰে ইউচিচিত ৰীতি নীতি নাহে ইউচিচিত পৰম্পৰা নাহে এই বিষয়টোলৈ কেতিয়াবা কোৱা যায় ইউচিচি মিনছ অনলি দিছ 4 ছাবজেক্ট ইয়াত পূজাৰ পদ্ধতি কি উপাসনাৰ পদ্ধতি কি এই কথাবিলাক ইয়াত নাহে গতিকে বিৰোধী দলপতিগৰাকীয়ে যিটো কৈছে যে হিলিং প্ৰেক্টিছৰ জৰিয়তে আমি ইউচিচি আনিব খুজিছোঁ পিছ দুৱাৰেদি আমি ইউচিচিটো ফ্ৰণ্ট দুৱাৰেদি আনিম আমি কিয় পিছ দুৱাৰেদি আনিম গতিকে যিটো সময়তে আজি যেনেকৈ মই অলপ আগতে খুব দুখ পাইছোঁ যে এক্ট এখন আহিলে তাত কি লিখা আছে বাচ্চা ল'ৰা ছোৱালীৰ বিয়া হ'লে বিয়াখন ৰেজিষ্টাৰ কৰিব নালাগে ইমান এখন ভাল বিল মুকলি কণ্ঠে কংগ্ৰেছ UDFে ছাপোৰ্ট কৰিব লাগে আজি আমি এইটো বিচাৰোঁ নেকি যে 6 বছৰীয়া 9 বছৰীয়া ছোৱালীৰ বিয়া হওক আৰু বিয়াখন ৰেজিষ্টাৰ কৰক আজি ইয়াত ইউচিচিৰ প্ৰসংগ কোৱা হৈছে বাল্য বিবাহৰ বিৰুদ্ধে আমি মানুহ গ্ৰেপ্তাৰ কৰিছোঁ আৰু গ্ৰেপ্তাৰৰ পিছত হাইকোৰ্টে বেল দিছে কাৰণ 1935ৰ এই একখনৰ কাৰণে তাক আমি সংশোধন কৰা দায়িত্ব নহয় জানো গতিকে এই হাউচ ইমান কংগ্ৰেছ UDF CPM বা আৰু যিমানবিলাক দল আছে আমি এটা বিষয়ত ঐক্যমত হ'ব নোৱাৰোঁ নেকি যে এই হাউচত অন্তত 18 বছৰ আৰু 21 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ বিয়া হ'ব নোৱাৰে স্যাৰ বেলেগ এটা বিষয়তহে ভাষণ দিছে স্যাৰ প্লিজ না অধ্যক্ষ মহোদয় মই এফালে কৈছে উত্তৰ আপুনি প্লিজ ডোন্ট ইন্টাৰাপ্ট অধ্যক্ষ মহোদয় ইউচিচিৰ প্ৰসংগ বিৰোধী দলপতিগৰাকীয়ে উল্লেখ কৰিছে মই কৰা নাই তেওঁ এই বিলখনৰ লগত ইউচিচিক লিংক কৰিছে গতিকে মইতো জবাব দিব লাগিব ন হোৱাট ইজ ইউচিচি অধ্যক্ষ মহোদয় এই হাউচ এটা বিষয়ত একত্ৰিত হ'ব লাগে যে 21 আৰু 18 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ বিয়া হ'ব নালাগে এতিয়া সেইবিলাক কথাত যদি একমত এতিয়া এই যিখন বিলক লৈ আপোনালোকে ইমান হুলস্থুল কৰিলে তাত কি আছিলে যে এটা আলোচনা সেইকাৰণে কৈছোঁ যে মাননীয় অধ্যক্ষ মহোদয় মই আমাৰোতো ইমান মেম্বাৰ আছে তেওঁলোক বহি থাকোঁতেতো এনেকৈ চিটিকাই থাকিব পাৰিলেহেঁতেন মইতো এই চকীৰ তলত কি আছে চাব লাগে এইটো মানে মেইন প্ৰব্লেমটো মাননীয় অধ্যক্ষ মহোদয় যে আজি সেইকাৰণে বিলখন আহিব সদনে আলোচনা কৰিব আমিতো একো অনাই নাই গতিকে আপোনালোকে কিবা এটা বাতৰি কাকতত পাইছে ইয়াত আহি হুলস্থুল কৰি দিছে যিখন এই বিলৰ ক্ষেত্ৰতো মই ক'ম এতিয়া আমাৰ কথাটো হ'ল যে
UCCয়ে হওক মুছলিম ৰেজিষ্ট্ৰেশ্যন বিলে হওক যাৰ জৰিয়তে বাল্য বিবাহক প্ৰমোট কৰে তাক আমি বন্ধ কৰিব লাগে এই কথাত হাউছে ডিসপিউট কৰিব লাগে নেকি এতিয়া আজি যে বিলখন আনিছো তাৰ লগত UCCৰ কি সম্পৰ্ক 1954ত ভাৰত চৰকাৰে আজি কেনেকৈ হাউছত বিৰোধী দলপতি ডাঙৰীয়াই কথা কৈছে যে 1954ত প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰু ডাঙৰীয়াই প্ৰথম এখন এক্ট আনে যিখন এক্টৰ নাম হ'ল দ্য ড্ৰাগছ এণ্ড মেজিকেল ৰিমেডি অবজেকশ্যনেবল এক্ট 1954 কোনে আনিছিলে প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰু ভাৰতৰত্ন অটল বিহাৰী বাজপেয়ী নহয় প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰু এতিয়া প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুৱে যিখন বিল আনিছিল তাতে তেওঁ যিখিনি ডেফিনেশ্যন দিছে সেইখিনি ডেফিনেশ্যনটো আজিতো ইয়াতেতো কোনো আমাৰ বিৰোধী দলপতি ডাঙৰীয়াই ইনডাইৰেক্টলি নেহেৰুক সমালোচনা কৰি আছে নেহেৰুৰ এক্টত কি ডেফিনেশ্যন আছিল যে মেজিকেল ৰিমেডি ইনক্লুডছ এ টালিছমান মন্ত্ৰ নেহেৰুৱে মন্ত্ৰক বেন কৰি থৈ গৈছে মন্ত্ৰ কবচক বেন কৰি থৈ গৈছে and any other charm of any kind which is alleged to possess a miraculous power এটোত আমিতো বিশ্বাসে কৰো যে মন্ত্ৰত miraculous power আছে ট্ৰাইবেল মানুহেতো বিশ্বাসে কৰে যে তেওঁলোকৰ তন্ত্ৰত শক্তি আছে ইমানবিলাক পিছতো 1954ত নেহেৰু ডাঙৰীয়াই এইবোৰ বেন কৰি থৈ গ'ল মায়ংটো তেতিয়াই শেষ কৰি থৈ গ'ল নেহেৰু ডাঙৰীয়াই 1954ত এতিয়া আমি এই কথাবিলাক যাতে বেন নহয় ট্ৰাইবেলৰ পৰম্পৰাবিলাক যাতে নষ্ট নহয় মই ক'ব খুজিছো যে তেওঁৰ এক্সট্ৰিমিজমটো আমি লোৱাই নাই জৱাহৰলাল নেহেৰুৱে কি এক্সট্ৰিমিজম লৈছিলে যে মেজিকেল ৰিমেডি ইনক্লুডিং এ টালিছমান ইনক্লুডিং মন্ত্ৰ কবচ এণ্ড এনি আদাৰ চাম অফ এনি কাইণ্ড তাৰমানে বলি বিধান তন্ত্ৰ মন্ত্ৰ জৱাহৰলাল নেহেৰুৱে 1954ত সবকে ড্ৰাগছ এণ্ড মেজিকেল ৰিমেডিজ এক্টৰ আণ্ডাৰত আনি থৈ গ'ল কৰিলে হয় তেতিয়াহ'লে নতুনকৈ তো নালাগে সেইখনেই প্ৰয়োগ কৰক আপুনি সেইখন কিয় প্ৰয়োগ কৰিম মই পগলা হ'লে প্ৰয়োগ কৰিম জনজাতি লোকৰ গোটেই মাননীয় অধ্যক্ষ মহোদয় মই আপুনি কৈছে বেন কৰিছে এতিয়া বেন হোৱা নাই সেই গতিকে সেইখন চলি আছে বেন নকৰে কাৰণে চলি আছে এইখনত এভিল ছাৰ গোটেইখিনি কৈছে মই চিলেক্ট কমিটিৰ কথা কৈছো মই তন্ত্ৰ নাজানো কিন্তু ঋগবেদ যজুৰ্বেদ গোটেইবিলাকত আছে বুলি কৈছে ছাৰ মই সেইটোৱে কৈছো অধ্যক্ষ মহোদয় বিৰোধী দলপতিয়ে কওঁতেতো মই এবাৰো থিয় হোৱা নাই মোৰ চিটটোত কোনো দাৱাই লগোৱাই হোৱা নাই আপোনালোকে কৈছে মই শুনিছো মাননীয় অধ্যক্ষ মহোদয় সেই আইনখনৰ জৰিয়তে যেতিয়া এই আইনখন আমি ইমপ্লিমেণ্ট কৰিব গ'লো তেতিয়া আমি দেখা পালোঁ যে এই আইনখন যদি ইমপ্লিমেণ্ট কৰোঁ তন্ত্ৰও নোহোৱা হ'ব মন্ত্ৰও নোহোৱা হ'ব গোটেই জনজাতীয় লোকৰ শক্তিখিনি নোহোৱা হৈ যাব সেইকাৰণে আমি এই বিলখন ৰিভাইজ কৰিলোঁ যে অসমত এই বিলখন আমি ইমপ্লিমেণ্ট নকৰোঁ বিৰোধী দলপতিয়ে কৈছে এইখন কৰক আমি কৈছোঁ আমি এইখন নকৰোঁ আমি কেন্দ্ৰীয় চৰকাৰক পঠাম আমি ক'ম যে অসমত আমি সেইখন বিল নকৰোঁ আমাৰ বিলখনহে আমি ৰূপায়ণ কৰিম কাৰণ এই বিলখন আজিলৈকে কোনেও দেখা নাই বা কোনেও ডিছকাশ্যন কৰা নাই যে 1954ত জৱাহৰলাল নেহেৰু ডাঙৰীয়াই মেজিকেল ৰিমেডিত টালিছমান মন্ত্ৰ কবচ এতিয়াতো আমাৰ মুছলমান মানুহেতো কবচ দিয়েই আমিতো মন্ত্ৰ তন্ত্ৰত বিশ্বাস কৰোৱেই আৰু দেৱব্ৰত শইকীয়া ডাঙৰীয়াই নিজেই ক'লে যে মায়ঙত শক্তি আছে তেওঁৰ কথাটোক মই পূৰ্ণ সমৰ্থন কৰিছোঁ না আপুনিতো মহান গতিকে এতিয়া কাৰণে আমাৰ এই বিলখনত আমি কি কৰিছোঁ উই আৰ মেকিং এ ভেৰি চিম্পল ডিজাইন যে যোনে যি কৰিব খোজে কৰক আমি কাকো বাধা নিদিওঁ আমি তেতিয়াহে বাধা দিম যদি non-scientific eradicate the non-scientific healing practices with ulterior motive তাৰমানে হিলিং প্ৰেক্টিছ কৰাটোক আমি বেন কৰা নাই তন্ত্ৰ মন্ত্ৰ সব কৰিব
খালি উইথ আল্টেৰিয়ৰ মটিভ যেনেকৈ আজমল চাহাবে যেতিয়া আপোনাক পানীৰে ধোৱা দিয়ে একো অসুবিধা নাই কিন্তু পানীত ধোৱা দি যেতিয়া ভোট কিনিব খোজে দ্যাট ইজ এ অফেন্স না মই ক'লো না মোৰ কোনো আপত্তিয়ে নাই মইতো কোনোদিন ভোট খোজা নাই মইতো কৈছো যে ইলেকশ্যন এইটোত আমি সমৰ্থন কৰিছোঁ তেখেতক অধ্যক্ষ মহোদয় ইলেকশ্যন মিটিঙত যেতিয়া বদৰুদ্দিন আজমল ডাঙৰীয়াই কংগ্ৰেছে আৰু বিজেপি একে সুৰত কথা কৈ আছে জানো ভিতৰত এইটোত আমি 100% সমৰ্থন কৰিছোঁ অধ্যক্ষ মহোদয় ৰেকৰ্ড এই কথাটো 100% সমৰ্থন ৰিপ্লাইটো কৰি অধ্যক্ষ মহোদয় বহক প্লিজ কথাটো হ'ল যে আমি কৈছোঁ ইয়াক আমি নেহেৰু ডাঙৰীয়াৰ কথাৰ পৰা আমি দূৰলৈকে গুচি আহিলোঁ নেহেৰুৱে ক'লে মন্ত্ৰ তন্ত্ৰ কবচ আমি কৈছোঁ এইটো নহয় আমি কৈছোঁ যে মন্ত্ৰও কৰক তন্ত্ৰও কৰক হিলিং সেশনো হওক ৰেকি হওক বাট উইথ আল্টেৰিয়ৰ মটিভ হ'ব নালাগে এতিয়া যেতিয়া আজমল ডাঙৰীয়াই আজি মোক আহিছে মোৰ গাটো বেয়া হৈ আছে বোলে তুমি পানী এক টুপি খোৱা গাটো ভাল হৈ যাব দ্যাট ইজ নট এ আল্টেৰিয়ৰ মটিভ বাট হুৱেন হি গোজ ইন এ ইলেকশ্যন মিটিং আৰু পানী খুৱাব আৰম্ভ কৰে ষ্টেজত বহি দেন ইট ইজ এ আল্টেৰিয়ৰ মটিভ টু কেপচাৰ ভোটছ সেইটোক আমি এই বিলখনত বেন কৰিছোঁ আজমল চাহাবক আপুনিও ক'ব আমিও ক'ম যে বাকী দিনা কৰক ধুবুৰীত ইলেকশ্যন মিটিঙত কৰিব নালাগে সেইটো তেওঁক জনাই দিয়া ভাল যে গতিকে মই ভাবোঁ যে ইয়াতে দেৱব্ৰত শইকীয়া ডাঙৰীয়া বিৰোধী দলপতি ডাঙৰীয়া বিৰোধিতা কৰিবলগীয়া একোৱেই নাই যে এভৰিথিং ইজ এলাউড আমি ৰেকি কৰোঁ দূৰৰ পৰা আমি ৰেকি কৰোঁ তোমাৰ বেমাৰ ভাল হৈ যাব সংস্পৰ্শ নহয় ৰেকি হয় তাত কি অসুবিধা আছে ট্ৰাইবেলসকলে ছেক্ৰিফাইচ কৰে ফৰ ৱৰ্ল্ড পিচ লোকৰ ৰক্ষণাবেক্ষণৰ কাৰণে তাত কি বাধকতা আছে আৰামবাৰী মানাসকলে তেওঁলোকে একো বেয়া চিন্তা কৰি নকৰে নহয় সমাজৰ মংগলৰ কাৰণে কৰে গতিকে আমি ডেফিনেশ্যনত যাবই খোজা নাই আমি কৈছোঁ যে এজ লং এজ ইট ইজ নট উইথ আল্টেৰিয়ৰ মটিভ এভৰিথিং ইজ ক্লিন ট্ৰাইবেলৰতো কোনো আল্টেৰিয়ৰ মটিভে নাথাকে ইমান সহজ মন সৰল মন আহোমসকলৰ ইমান সহজ সৰল মন তাত ইণ্টেৰিয়ৰ মটিভ কি থাকিব এনেকৈ জাতিবিলাকৰ নাম ইয়াত গাইছে যি জাতিৰ কোনো আল্টেৰিয়ৰ মটিভ নাই গতিকে সেইকাৰণে এই আইনখনৰ চিম্পল ডেফিনেশ্যন যে হিলিং প্ৰেক্টিছ মিনছ কমিশ্যন অফ এনি এক্ট হিলিং প্ৰেক্টিছ এণ্ড মেজিকেল হিউমেন by with sincere motive to exploit common people. এটা ট্ৰাইবেলসকলে কামাখ্যাত মই বলি বিধান দিলোঁ মোৰ ইয়াত sincere motive কি আছে মোৰ ঘৰত কিবা ভাল হওক বুলি আমি বলি বিধান দিওঁ ট্ৰাইবেলসকলে তেওঁলোকৰ পৰম্পৰাৰে পূজা পালন কৰে তাতো কোনো sincere motive নাথাকে গতিকে এনিথিং ইজ এলাউড আনলেছ দেয়াৰ ইজ এ sincere motive গতিকে বুজাত ভুল হৈছিলে ইয়াৰ লগত আমাৰ ইউচিচিৰ কোনো সম্পৰ্ক নাই আগত অসুবিধা হৈছিলে থানাৰ এছআইসকলে কি কৰে কোনোবাই মন্ত্ৰ পাতিলেও কেছ ৰেজিষ্টাৰ কৰিলে কবচ দিলেও কেছ ৰেজিষ্টাৰ কৰিলে আমি কৈছোঁ এইটো অসমত হ'ব নোৱাৰে অসমত মায়ং আছে মই বিৰোধী দলপতিৰ কথাখিনিকে সমৰ্থন কৰিছোঁ অসমত মায়ং আছে জ্যোতিষাস্ত্ৰৰ এটা উজ্জ্বল পৰম্পৰা আছে অসমত আমাৰ ট্ৰেডিশ্যনেল হিলিঙৰ এটা পৰম্পৰা আছে আৰু সেই পৰম্পৰাবিলাকত বিশ্ব শান্তিক বাদ দি কোনো আল্টেৰিয়ৰ মটিভ নাই আজি যেতিয়া আমি চাৰ্চত যাওঁ বহুত বেপ্টিষ্ট চামত ৱাটাৰ স্প্ৰিংকিল কৰে তাত কোনো বেয়া মটিভ নাই নহয় ইট ইজ এ উইথ এ পজিটিভ মটিভ যে আমি ৱাটাৰ স্প্ৰিংকিল কৰিছোঁ যাতে মানুহৰ এটা ডেপুটি স্পীকাৰ ডাঙৰীয়াই জানিব যে তাত কোনো বেয়া মটিভ নাথাকে নহয় বিশ্ব শান্তিৰ কাৰণে ফেমিলিৰ পিছৰ কাৰণে কৰে তাততো কোনো ক'বলগীয়া নাই আজি মন্ত্ৰ হৈছে তন্ত্ৰ হৈছে যোগী ৰামদেৱ আহিছে যোগ সাধনা কৰাইছে আমি নৱগ্ৰহত গৈছোঁ মূৰ কুস্তিখন দিছোঁ ভাল বেয়া চাই দিছে তাত কোনো sincere মটিভ নাথাকে কিন্তু আজমল ডাঙৰীয়াই যেতিয়া পানীটো ইলেকশ্যন মিটিঙত খাই দিয়ে তাত sincere মটিভ থাকে চ' আমি সেইটোহে বেন কৰিব খুজিছোঁ কথাটো বুজি পালেনে গতিকে এতিয়া আমিনুল চাহাবে যেতিয়া কয় যে নহয় তেওঁৰ মনত নিকা লৈ কৰে খুব ভাল কথা আমাকো দিয়ক কিন্তু নট ইন দ্য ইলেকশ্যন মিটিং ইমানে কথা গতিকে এইবিলাকত বিৰোধিতা কৰা একো নাই আমাৰ খুব ভাল উদ্দেশ্যত বিলখন আনিছোঁ
মই ভাবোঁ বিৰোধী দলপতি আৰু সদনে ইয়াক সমৰ্থন কৰিব। ধন্যবাদ। সমৰ্থন কৰিছোঁ। এতিয়া উইথড্ৰল কৰিব। অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি কথা ক'লে, আমাৰ পুৰণি ৰীতি নীতি বিশ্বাসক কোনো আঘাত নকৰাকৈ এই গোটেই কথাখিনি আমাৰ অসমত খুব বেছিকৈ চলে। মায়ং আমাৰ এই ক্ষেত্ৰত একেবাৰে পুৰণি বিখ্যাত। বিভিন্ন ক্ষেত্ৰত তেখেতে এই কথাখিনি আশ্বাস দিয়াত আমি এই কথাখিনি সন্তুষ্ট হৈছোঁ। কেৱল তেওঁ লাষ্টত এটা কথা কৈছিল যে আজমল চাহাবক তেওঁ ক'ব যাতে ইলেকশ্যনৰ মিটিঙত এই মঞ্চত এয়া নকৰে, সেই কথাখিনি যাতে তেওঁ কয়। গতিকে আমি এইটো উদ্যোগ কৰিছোঁ। থেংক ইউ। মাননীয় অধ্যক্ষ মহোদয়, এটা কথা ক'ব লাগিব। আত্মচাহৰ কথাটো তেখেতে কৈছে, আত্মচাহ কোনো তন্ত্ৰ মন্ত্ৰ নকৰে। তেখেতৰ ওচৰত মানুহ যায় ধোৱা ল'বৰ কাৰণে, তেখেতৰ ওচৰত মানুহ উপজাচি গৈ পানী পৰা লৈ আহে। তেখেতে একদম ফিল্টাৰ পানী দিয়ে, আনা ফিল্টাৰ পানী নিদিয়ে। হ'ব, আমি নিশ্চয় ডাঙৰীয়া। মানে অধ্যক্ষ মহোদয়, এই কথাটো এটা ভুল বাৰ্তা যাব। আৰু আজমত চাহাবে বা আমাৰ দলৰ কোনো মানুহে কোনোদিন কোৱা নাই যে আপোনালোকে পানী লৈ আহক, তেখেতে ঝাৰি দিব। মই দেখিছোঁ তেখেত গৈ থাকিলেও পিছে পিছে মানুহে বটল লৈ, তেখেতৰ প্ৰতি এটা শ্ৰদ্ধা আছে ধৰ্মগুৰু হিচাপে। এইটো কোনো দিন এইটো নহ'লে যিমান মই দেখিছোঁ, এবাৰতো তেখেত তাত হাৰিছিল, যিমান মানুহে পানী জাৰা নিছিল, যদি আধা মানুহে ভোট দিলে হয় তেখেত জিকিলে হয়। মানে কংগ্ৰেছ কৰা মানুহে, বিজেপি কৰা মানুহেও নিয়ে। এইটো ভোটৰ কাৰণে নহয়, ভোটৰ কাৰণে নহয়, এইটো মানে কথাটো মানে ভুল বাৰ্তা এটা যাব। গতিকে কৈ আছো যে গতিকে এই কথাটো ভুল বাৰ্তা যাব। এই কথাটো কৈছোঁ, এইটো ৰাজনীতিৰ লগত কোনো সম্পৰ্ক নাই। যিয়ে নহওক, আমিও এই বস্তুটো ক্লিয়াৰ হোৱা নাছিলোঁ যিখিনি, যে আচলতে কোনখিনি মানুহক যিটো এভিল প্ৰেক্টিছত সামৰে। আৰু মই যিখিনি কথা কৈছিলোঁ, মুখ্যমন্ত্ৰী একেখিনি কথাই ক'লে যে যিসকলে নিজৰ ভক্ত বা ধৰ্মীয় গুৰুসকলে যদি যিখিনি মন্ত্ৰ তন্ত্ৰ মন্ত্ৰ পাৱাৰ বা প্ৰত্যেক ধৰ্মই নিজৰ নিজৰ তেওঁলোকে বিশ্বাস কৰে, সেইখিনিৰ ওপৰত কোনো বাৰ নাই। যিসকলে অবৈধ এটা ব্যৱসায় চলাই বেজালিৰ নামত, তন্ত্ৰ মন্ত্ৰৰ নামত, এইখিনি বেন কৰিবলৈ চৰকাৰে যিটো পদ্ধতি লৈছে, আমি তাক একমত হৈছোঁ। আৰু সেইমতে মই আমাৰ এই এমেণ্ডমেণ্ট প্ৰস্তাৱিত মই উদ্যোগ। ঠিক আছে, অখিল গগৈ উঠাই ল'ব না নাই? অধ্যক্ষ ডাঙৰীয়া, আমি যিটো সংশোধনী আনিছিলোঁ দুটাই মানে একেটাই আছিলে। সেইটো আছিলে যে এক্সক্লুডিং ট্ৰেডিশ্যনেল হিলিং প্ৰেক্টিচেছ বেছড অন হাৰ্বেলিজিম হুইচ হেজ বিন পাছড অন ফ্ৰম জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন। ক্লিয়াৰ কৰি দিলে। হয়, মানে এইটো আনিছিলোঁ। মই এটা মাত্ৰ কথা সুধি ল'লে শেষ হৈ যাব। অধ্যক্ষ ডাঙৰীয়া, আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ হাতত বহুত ৰঙা, সেইবোৰ কথা আনিব নালাগে, বহুত ৰঙা চিন আৰু সেইটো কৰিব নে নপৰিব? অধ্যক্ষ ডাঙৰীয়া, সেইটো কৰিব নে নপৰিব? অধ্যক্ষ মহোদয়, ৰঙা চিন যে বহুত যে আছে, আমাৰ নাই, আমাৰতো ফ্ৰী, এটাও আঙঠিও নাই। সেইটো পৰিব নে নপৰিব অধ্যক্ষ ডাঙৰীয়া? সেইটো কৈ দিলে ভাল হয়। মাননীয় অধ্যক্ষ মহোদয়, সাইলেন্ট প্লিজ। মাননীয় অধ্যক্ষ মহোদয়, এইটো যে মই পিন্ধিছোঁ মোৰ নিজৰ কল্যাণৰ কাৰণে পিন্ধিছোঁ। এক মিনিট, যোনে দিছে পইচা লৈছে নে নাই? প্লিজ এক মিনিট প্লিজ। অখিল গগৈ, মাননীয় অধ্যক্ষ মহোদয়, মানে নক্সাল ট্ৰেইনিং কেম্প আৰু এছেম্বলিৰ মাজত ডিফাৰেঞ্চটো থাকিব লাগে। অধ্যক্ষ মহোদয়, এইটো মই পিন্ধিছোঁ, এইটো মই কাকো এক্সপ্লইট কৰিবৰ কাৰণে পিন্ধা নাই, মোৰ ৱেলফেয়াৰৰ কাৰণে মই পিন্ধিছোঁ, যাতে আপোনাৰ কালা নজৰৰ পৰা মই বাচি থাকিব পাৰোঁ। গতিকে এইটো এক্টত নপৰে, এইটোত নপৰে। কাৰণ যেতিয়া কোনোবাই মানুহে মোৰ 9 বছৰ বাচ্চালৈকে এৰি নিদিয়ে, তেতিয়াতো মই কিবা এটা দৈবিক পাৱাৰক ল'ব লাগিব। গতিকে যেতিয়া মই আপোনাক ইভিল ডিজাইন কৰোঁ যে আপুনি মোক এই বিষয়টো, মই আপোনাক এই মোৰ হিলিং প্ৰেক্টিচটো ল'লে আপোনাৰ কেঞ্চাৰ বেমাৰ ভাল হৈ যাব, কিন্তু ভাল নহয়, তাত কোনো চাইণ্টিফিক প্ৰুফ নাই, তাত পৰিব। কিন্তু যদি মানুহজনে কেঞ্চাৰ বেমাৰ ভাল কৰিম টকা পইচা নলয়, সি খালি হিলিং কৰিছে বাহিৰৰ পৰা, দেন আল্টেৰিয়ৰ মটিভটো নাথাকিলে ইয়াত নপৰে, আল্টেৰিয়ৰ মটিভটো থাকিলেহে ইয়াত পৰিব। ইমানে কথা। ঠিক আছে, উঠাই লৈ আছে। অধ্যক্ষ ডাঙৰীয়া, মোৰতো উঠোৱাৰ নিয়ম নাইয়ে জানে আপুনি। ঠিক আছে, তো মই অখিল গগৈ ডাঙৰীয়াৰ সংশোধনী প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ। যিসকল সদস্য সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ নহয় আৰু সপক্ষে সংশোধনী নাকচ হৈ গ'ল। এতিয়া 3 নং দফা বিধেয়কখনৰ অংশ হ'ব। প্ৰশ্নটো হ'ল যে দফা নং 3 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে
দফা নং 3 বিধেয়কখনৰ অংশ হ'ল দফা নং 4 যেটো আছিলে এটো অলৰেডি আপোনালোকে সব উঠাই ললে এতিয়া সেই অখিল গগৈ ডাঙৰীয়াৰ মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ যেসকল সদস্য সপক্ষে আছে কক হয় যেসকল বিপক্ষে আছে কক নহয় মই ভাবো নহয়ৰ সপক্ষে সংশোধনীটো নাকচ হ'ল এতিয়া 4 নং বিধেয়ক দফা বিধেয়কখনৰ অংশ হ'ব যেসকল সপক্ষে আছে কক হয় যেসকল বিপক্ষে আছে কক নহয় মই ভাবো নহয়ৰ সপক্ষে দফা নং 4 বিধেয়কখনৰ অংশ হ'ল দফা নং 5 অখিল গগৈ ডাঙৰীয়াৰ সংশোধনী প্ৰস্তাৱটো মই সদনত দাঙি ধৰিলোঁ যিসকল সদস্য সপক্ষে আছে কক হয় যেসকল বিপক্ষে আছে কক নহয় মই ভাবো নহয়ৰ সপক্ষে সংশোধনীটো নাকচ হ'ল দফা নং 5 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে দফা নং 5 বিধেয়কখনৰ অংশ হ'ল এতিয়া 6 নম্বৰ প্ৰস্তাৱটো 6 নম্বৰ দফাটো উঠাই ল'লে সেইকাৰণে 6 নং দফা বিধেয়কখনৰ অংশ হ'ব প্ৰশ্নটো হ'ল যে দফা নং 6 বিধেয়কখনৰ অংশ হ'ব যেসকল সপক্ষে আছে কক হয় যেসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে 6 নং দফা বিধেয়কখনৰ অংশ হ'ল দফা নং 7 পৰা 17 লৈ মানে সংশোধনী নাই এতিয়া মই দফা 7 পৰা 17 লৈ সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা 7 পৰা 17 লৈ বিধেয়কখনৰ অংশ হ'ব যেসকল সপক্ষে আছে কক হয় যেসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে দফা 7 পৰা 17 লৈ বিধেয়কখনৰ অংশ হ'ল দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনামত সংশোধনী নাই এতিয়া দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনাম সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা নং 1 পৰিসৰ আৰম্ভণৰ শিৰোনাম বিধেয়কখনৰ অংশ হ'ব যেসকল সপক্ষে আছে কক হয় যেসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনাম বিধেয়কখনৰ অংশ হ'ল এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া পাৰিতকৰণৰ বাবে অনুৰোধ জনাব মাননীয় অধ্যক্ষ মহোদয় দ্য আছাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিছ বিল 2024 পাৰিত কৰাৰ বাবে মই পবিত্ৰ সদনক অনুৰোধ জনালোঁ মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দ্বাৰা বিধেয়কক পাৰিত কৰাৰ প্ৰস্তাৱটো সদনৰ ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল যে আছাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিচেছ বিল 2024 খন পাৰিত কৰা হওক যেসকল সপক্ষে আছে কক হয় যেসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল আৰু বিধেয়কখনো পাৰিত হ'ল এতিয়া আইটেম নম্বৰ 12 অনাৰেবল চিফ মিনিষ্টাৰ মাননীয় অধ্যক্ষ ডাঙৰীয়া মই আপোনাৰ অনুমতি সাপেক্ষে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হৈ দি আছাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন এমেণ্ডমেণ্ট বিল 2024 বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলোঁ মই এতিয়া প্ৰস্তাৱটো বিবেচনাৰ বাবে সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দ্য আছাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন বিল 2024 খন বিবেচনাৰ বাবে লোৱা হওক যিসকল সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল এতিয়া বিধেয়কখন সদনত দফাই বিবেচনাৰ বাবে লোৱা হ'ব দফা নং 2 দফা 2ত সংশোধনী নাই এতিয়া মই দফা নং 2 সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা নং 2 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে দফা নং 2 বিধেয়কখনৰ অংশ হ'ল দফা নং 3ত সন্মানীয় সদস্য শ্ৰী অখিল গগৈৰ দুটা সংশোধনী আছে তাৰপিছত অকল 1 মিনিট আমাৰ দফা নং 4 শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰো আছে ইয়াৰ পিছত আপোনাৰ শ্ৰী আমিনুল ইছলাম ডাঙৰীয়া তেখেতসকলৰ আছে 6 নম্বৰত 5 নম্বৰতো আছে অখিল গগৈ মই একেবাৰতে আপোনালোকৰ তেতিয়াৰ নিচিনা মানে কোনোবা এজনক ক'বৰ কাৰণে অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় আছাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন এমেণ্ডমেণ্ট বিল 2024 যিটো অনা হৈছে তাত কিছুমান সংশোধনীৰ প্ৰয়োজন আছে আৰু অধ্যক্ষ মহোদয় গাঁওৰক্ষী বাহিনী
যথেষ্ট দায়িত্বশীল হ'ব লাগে। গাঁওৰক্ষী বাহিনী যদি ইচ্ছা কৰে গাঁওৰক্ষী বাহিনী এটা গাঁৱত চুৰি ডকাইতি হত্যা লুণ্ঠন ড্ৰাগছ মদ জুৱা ভাং চব নাইকিয়া কৰি দিব পাৰে। কিন্তু তেওঁলোকে যদি দায়িত্ব সহকাৰে কাম কৰে, কিন্তু দেখা যায় বহু গাঁওৰক্ষী বাহিনী আছে দায়িত্ব সহকাৰে তেওঁলোকে কাম নকৰে। আৰু দায়িত্ব সহকাৰে কাম নকৰা কিছুমান কাৰণ আছে ছাৰ। আজি চুৰ ধৰিবলৈ যাব, ডকাইত ধৰিবলৈ যাব, ডকাইতে চুৰে যদি উল্টাই গাঁওৰক্ষী বাহিনীক আক্ৰমণ কৰে, তেওঁক যদি মাৰি পেলায়, তেওঁক যদি আহত কৰে, আহত কৰিলেও তেওঁৰ চিকিৎসাৰ কাৰণে চৰকাৰে ইয়াত কোনো ধৰণৰ ব্যৱস্থা ৰখা নাই। যদি তেওঁক মাৰি পেলায় তেওঁৰ ইঞ্চুৰেঞ্চৰ ব্যৱস্থা কৰা নাই যে তেওঁ মৰি গ'লেও তেওঁৰ পৰিয়ালে এটা সকাহ পাব, সুবিধা এটা পাব অৰ্থনৈতিকভাৱে, কিন্তু সেই ব্যৱস্থাটো কিন্তু এই আইনখনত নাই। গতিকে গাঁওৰক্ষী বাহিনীৰ প্ৰত্যেকজন গাঁওৰক্ষী বাহিনীৰ সদস্যৰ ইঞ্চুৰেঞ্চটো হ'ব লাগে, যাতে যদি তেওঁলোক কোনো ধৰণৰ আক্ৰান্ত হৈ যায়, অপৰাধমূলক কাম ভেটা দিবলৈ গৈ, তেতিয়াহ'লে যাতে তেওঁলোকে এটা নিৰাপত্তা পায়, জীৱনৰ নিৰাপত্তাৰ কাৰণে এটা ইঞ্চুৰেঞ্চৰ ব্যৱস্থাটো কৰিব লাগে। অধ্যক্ষ মহোদয়, গাঁওৰক্ষী বাহিনী গোটেইটো ৰাতি তেওঁলোকে গাঁৱক পহৰা দিয়ে, আৰু তাৰ বিনিময়ত তেওঁলোকে কি পায়? মাহেকত মাত্ৰ 2500 টকা পায়। 30 দিনৰ কাৰণে যদি চাহ খাবলগীয়া হয়, আপোনাৰ চাহ খোৱা পইচাটো নহয়। গতিকে গাঁওখনক যে ৰক্ষা কৰিব, গোটেই নিশা উজাগৰে থাকি গাঁওখনক ৰক্ষা কৰিব বিভিন্ন অপৰাধমূলক কাৰ্যৰ পৰা, গতিকে তেওঁলোকক উৎসাহিত কৰিব লাগিব। আৰু তেওঁলোক উৎসাহিত কৰাৰ কাৰণে মই ভাবোঁ প্ৰতিখন গাঁওৰক্ষী বাহিনীক মাহে কমেও তেওঁলোকক এই পকেট মানি জলপানী খৰচ কমেও প্ৰতিদিনৰ কাৰণে 500 টকাকৈ মাহেকত 15,000 টকা দিয়াৰ ব্যৱস্থা কৰিব লাগে। অধ্যক্ষ মহোদয়, যদি গাঁওৰক্ষী বাহিনীয়ে ইচ্ছা কৰে যে এই গাঁওখনত কোনো ধৰণৰ অপৰাধমূলক কাৰ্য হ'ব নোৱাৰিব, ড্ৰাগছ খাব নোৱাৰিব। আজি অধ্যক্ষ মহোদয়, ড্ৰাগছ এনেকুৱা হৈছে, মহামাৰী ৰোগ যেনেকৈ বিয়পি পৰে তেনেকৈ ড্ৰাগছ বিয়পি পৰিছে। আজি সৰু সৰু ল'ৰাবিলাকেও ড্ৰাগছ খাব লৈছে। গতিকে এই ড্ৰাগছৰ পৰা যদি আমাৰ মুক্ত কৰিব পৰা নাযায়, হয় চৰকাৰে ড্ৰাগছৰ ক্ষেত্ৰত সজাগ হৈছে, কিন্তু যদি অধিক গুৰুত্ব দিয়া হয় আমাৰ গাঁওৰক্ষী বাহিনীক, আৰু গাঁওৰক্ষী বাহিনীয়ে যদি ইচ্ছা কৰে যে এই গাঁওখনত কোনো এজনে ড্ৰাগছ খাব নোৱাৰিব, ড্ৰাগছ বিক্ৰী কৰিব নোৱাৰিব, তেতিয়াহ'লে তেওঁলোক যদি সষ্টম হৈ থাকে, ড্ৰাগছ কিন্তু প্ৰতিৰোধ হ'ব। আজি পুলিচ প্ৰশাসনে কিন্তু সম্পূৰ্ণ প্ৰতিৰোধ কৰিব পৰা নাই, তেওঁলোকে চেষ্টা কৰিছে কিন্তু পৰা নাই। কিন্তু পাৰিব আপোনাৰ গাঁওৰক্ষী বাহিনীয়ে যদি মনে প্ৰাণে এইটো চেষ্টা কৰে। অধ্যক্ষ মহোদয়, মই আপোনাৰ জৰিয়তে মই চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ যে ড্ৰাগছে আমাৰ নৱপ্ৰজন্মক একেবাৰে নাইকিয়া কৰি দি আছে, শেষ কৰি দিছে। শিক্ষাৰ ক্ষেত্ৰতো বহুখিনি পিছফালে দি আছে। গতিকে ড্ৰাগছ একেবাৰে নিৰ্মূল কৰাৰ কাৰণে আমাৰ গাঁওৰক্ষী বাহিনীক সষ্টম কৰিব লাগে, তেওঁলোক মাননি বৃদ্ধি কৰি দিব লাগে, আৰু তেওঁলোকক পৰ্যাপ্ত সুবিধাখিনি দিব লাগে। আৰু যদি এইবিলাক দিয়া নহয়, আজি অপৰাধমূলক কাম ধৰক চুৰি ডকাইত এইখিনি দেখে, কিন্তু ভাং জুৱা, এই জুৱাটো নাইকিয়া কৰিব লাগে। আজি জুৱা খেলাৰ ফলত কি হৈ আছে? জুৱা খেলি যেতিয়া তেওঁ ধন লোকচান হৈ যায়, তাৰপিছত তেওঁ ঘৰত গৈ ঘৈণীয়েকক কয় যে তোৰ দেউতাৰ ঘৰৰ পৰা পইচা লৈ আন। দেউতাৰ ঘৰৰ পৰা এদিন দেউতাই মুৰ্গী ছাগলী খাৰ বিক্ৰী কৰি পইচা অলপ দি পঠিয়াই দিলে, সিদিনো জুৱা খেলি শেষ কৰিলে। আকৌ যেতিয়া ক'ব আনিবৰ কাৰণে, যেতিয়া তাৰ শহুৰৰ ঘৰৰ পৰা তাৰ ঘৈণীয়েকে কিবা পইচা আনিব নোৱাৰিব, তেতিয়া তেওঁক কৰে কি মাৰপিট অত্যাচাৰ কৰি তালাক দি দিয়ে। গতিকে এই জুৱা খেলটো একেবাৰে নিষেধ কৰিব লাগে, জুৱাটো বন্ধ কৰিব লাগে। জুৱা খেলৰ কাৰণে নতুন কিবা আইন প্ৰণয়ন কৰি হ'লেও জুৱা খেলটো বন্ধ কৰিব লাগে। আৰু যিখিনি আমাৰ পহৰা দিয়ে গাঁওৰক্ষী বাহিনী পহৰাদাৰসকলে যাতে পহৰাৰ সময়ত তেওঁলোকে মদ ভাং খাব নোৱাৰে, সেইটো এটা তেওঁলোকক কঠোৰ নিয়ম এটা বলৱৎ কৰি দিব লাগে। গতিকে অধ্যক্ষ মহোদয়, থেংক ইউ। আপোনাৰ জৰিয়তে মই চৰকাৰক অনুৰোধ জনাইছোঁ যে গাঁওৰক্ষী বাহিনীৰ যিটো 1000 টকাকৈ 25জনক মাহে 2500 টকা দিয়ে, সেইটো যাতে বৃদ্ধি কৰি
প্ৰতিটো ৰাতিৰ কাৰণে পহৰাৰ কাৰণে যাতে 500 টকাকৈ দিয়া হয় তাৰ কাৰণে ব্যৱস্থা ল'ব বুলি মই অনুৰোধ ৰাখি মোৰ বক্তব্য সামৰণি মাৰিছোঁ। শ্ৰী আমিনুল ইছলাম। অধ্যক্ষ মহোদয়, আমাৰ দি আসাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন এমেণ্ডমেণ্ট বিল 2024 এইখনত যিকেইটা এমেণ্ডমেণ্ট চৰকাৰে আনিব বিচাৰিছে সেই তাতে আমি দেখিছোঁ যে আৰু কিছুমান কথা স্পষ্ট হোৱা নাই, মানে VDP পাৰ্টিৰ মানে যেনেকৈ তেওঁলোকে চৰকাৰে এটা অৰ্গেনাইজেশ্যনত আনি সেই অৰ্গেনাইজেশ্যনৰ যিসকল মানে প্ৰেচিডেণ্ট বা যাৰ এজন প্ৰধান থাকিব তেওঁৰ তলত নায়ক বা হেৰি এইটো ডিফেন্স অৰ্গেনাইজেশ্যন হৈ আছে আৰু VDPটো ইয়াৰ অধীনত হেৰি কৰিছে। ইয়াত দেখিছোঁ আমি আসাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যনৰ নামতেই মেক্সিমাম ছেকশ্যনবিলাক আনিছে, কিন্তু ভিলেজ ডিফেন্স পাৰ্টিৰ কাৰণে খুব কিবা এটা প্ৰভিজন ইয়াত ৰখা নাই। আৰু ভিলেজ ডিফেন্স পাৰ্টিয়ে তেওঁলোকে যিহেতু মানে আন্ধাৰত বা কেতিয়াবা বৰষুণীয়া বতৰত বতাহ বৰষুণ ধুমুহাৰ মাজত বিভিন্ন প্ৰতিকূল পৰিস্থিতিত তেওঁলোকে ৰাতিটো গাঁওবাসীৰ নিৰাপত্তাৰ কাৰণে পহৰা দিব লগা হয়। গতিকে ইতিপূৰ্বে প্ৰশ্নোত্তৰ কালত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা কথা কৈছে যে আমি VDPসকলক মাননি বা একো দিব নোৱাৰোঁ, এইকাৰণেই যে VDPসকলে তেওঁলোকে নিজকে নিজৰ পহৰা দি আছে, তেওঁলোকৰ নিজৰ গাঁওখন ৰক্ষা কৰি আছে। গতিকে তেওঁলোকক যিহেতু চৰকাৰে পুলিচ আৰক্ষী বাহিনীক মানে যিহেতু তেওঁলোকৰ দৰমহা বা বাকীখিনি দিয়ে যে VDPয়ে নিজৰ গাঁওখন নিজে ৰক্ষা কৰি আছে, তেওঁলোকক একো মাননি দিয়া নহয়। ঠিক আছে, মাননি নিদিলেও কিন্তু আমাৰ কথাটো আছিল যে তেওঁলোকৰ যিখিনি খা খৰচ অৰ্থাৎ ৰাতিটো তেওঁলোকে জাগি থাকি পহৰা দিয়ে, অলপ চাহ তাহ খোৱা বা তেওঁলোকৰ আগতে আমি দেখিছিলোঁ যে তেওঁলোকে লাঠি ছাতি তাৰপিছত ৰেডিঅ' এটা সময়ত পাইছিল, টৰ্চ লাইট বা অন্যান্য সামগ্ৰীবিলাক, তেওঁলোকে জেকেট ৰেইনকোট আৰু ঠাণ্ডাৰ দিনৰ কাৰণে জেকেট কোট এইবিলাক আগতে এটা সময়ত পাইছিল, কিন্তু কেইবাবছৰ ধৰি বন্ধ হৈ আছে। আৰু তাৰ লগে লগে তেওঁলোকে এই যে এটা মাহেকীয়া 2500 টকাৰ পাৰিতোষিক যিটো দিয়া হয় VDP পাৰ্টি তেওঁলোকৰ ইমাৰ্জেঞ্চি খৰচ বা চাহ খৰচৰ কাৰণে, এইটো কিন্তু কেতিয়াবা 1.5 বছৰ 2 বছৰলৈকে বন্ধ হৈ থাকে। 2 বছৰ পূৰ্বে মই বিধানসভাত এটা প্ৰশ্ন উত্থাপন কৰি চৰকাৰক হেৰি কৰাৰ পিছত 1 বছৰমানৰ ক্লিয়াৰ কৰিছিল, 11 মাহ। তাৰ পিছৰ পৰা আকৌ 1 বছৰৰ ওপৰ হৈ গ'ল, তেওঁলোকক এই সামান্য টকাখিনিও দিয়া হোৱা নাই। গতিকে এতিয়া আমি ভাবোঁ যে এই আইনখনত VDPৰ কাৰণে খুব এটা প্ৰভিজন ৰখা নাই, আমি ভাবোঁ যে আৰু অলপ হেৰি ৰাখিব লাগিছিল। ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যনৰ গোটেই ক্ৰাইটেৰিয়াখিনি ষ্ট্ৰাকচাৰখিনি ইয়াত দিয়া উচিত। গতিকে সেই VDPসকলক তেওঁলোকৰ যিখিনি প্ৰয়োজনীয় সৰঞ্জাম আৰু অস্ত্ৰ পাতি এইখিনি তেওঁলোকক যাতে নিয়মীয়াকৈ যোগান ধৰা হয় আৰু তেওঁলোকৰ মাহেকীয়া যিটো কণ্টিনজেঞ্চিৰ বাবদ কেইটকা দিয়া হয় এইটো যাতে ৰেগুলাৰ দিয়া হয়, এইটোৰ ব্যৱস্থা কৰা হওক। আৰু লগতে আমি আৰু এটা কথা কওঁ যে VDP পাৰ্টিয়ে বহু সময়ত যদি তেওঁলোকে এই গাঁৱৰ পৰা কোনে কোনে ড্ৰাগছ ছাপ্লাই দিয়ে, কোনে কোনে ক'ত অবৈধ ব্যৱসায় বা অবৈধ কৰ্মত নিয়োজিত, তেওঁলোকে যদি ইনফৰমেশ্যন দিয়ে থানাই কিন্তু তেওঁলোকক ৰেছপন্স নিদিয়ে। থানাত বা আৰক্ষী বাহিনীয়ে তেওঁলোকক মানে তেওঁলোকৰ সহযোগী গোট হিচাপে ৰিকগনিশ্যন দিব লাগিব, তেতিয়া তেওঁলোকে অপৰাধীবিলাক চিনাক্ত কৰি দিয়া, অপৰাধীৰ ঘৰ চিনাকি কৰি দিয়া বা ড্ৰাগছ বা মদ চোৰাং এইবিলাক বা চোৰাং বেহা এইবিলাক ক'ৰবাত যদি কোনোবা জড়িত থাকে, তেওঁলোকৰ কাম হ'ল তেওঁলোকে থানাত ইনফৰমেশ্যনবিলাক ৰেগুলাৰ দিয়া আৰু থানাই তেওঁলোকৰ ইনফৰমেশ্যন মতে কাম কৰা। কিন্তু থানা আৰু VDPৰ মাজত আমি দেখিছোঁ ইয়াত কোঅৰ্ডিনেশ্যন নাই। তেওঁলোকে যদি ইনফৰমেশ্যনবিলাক দিয়ে কেতিয়াবা থানা মেনেজ হৈ থাকে, তেওঁলোকে আকৌ ধমকি দি দিয়ে তো এইবিলাকতো হতে চিন্তা কৰিব নালাগে, আমি কৰি আছোঁ, কি কৰিব লাগে। আৰু তেওঁলোকৰ থানাৰ জ্ঞাতসাৰেই এই অবৈধ বা ড্ৰাগছ এইবিলাক চলি থাকে। আৰু কিছুমান VDP পাৰ্টি আছে তেওঁলোকে থানাক আকৌ ভালকৈ এইবিলাক মানে ইনফৰমেশ্যনবিলাক নিদিয়ে। গতিকে আমি ভাবোঁ যে থানাই VDP পাৰ্টিক বহুত ট্ৰাষ্টত ল'ব লাগে আৰু তেওঁলোকক দি কাম আদায় কৰিব লাগে। আৰু VDP পাৰ্টিয়ে যিখিনি ইনফৰমেশ্যন দিব সেইমতে থানাই কিন্তু একশ্যন ল'ব লাগে। যদি VDP আৰু থানাৰ মাজত এটা সুসমন্বয়, বুজাপৰা আৰু বিশ্বাস আস্থা থাকে, তেনেহ'লে গাঁও অঞ্চলৰ অপৰাধ বহুখিনি নাইকিয়া হ'ব। আৰু যদি থানাই VDP পাৰ্টিক পাত্তা নিদিয়ে, বিশ্বাস নকৰে বা থানাই বিচাৰে VDP পাৰ্টিয়ে তেওঁলোকক সহযোগ নকৰে, তেনেহ'লে গাঁৱৰ পৰা অপৰাধ প্ৰৱণতা নাইকিয়া হ'ব। গতিকে আমি ভাবোঁ যে এই আইনখনত প্ৰয়োজন সাপেক্ষে আৰু
আমি ইয়াত মাত্ৰ দুটা এমেণ্ডমেণ্ট আনিছোঁ প্ৰয়োজনে হ'লে চৰকাৰে আৰু এমেণ্ডমেণ্ট আনি হ'লেও VDPক আৰু অলপ শক্তিশালী কৰা আৰু VDPৰ যিসকল ডিউটি কৰে তেওঁলোকক থানাই যাতে ট্ৰাষ্টত লৈ আৰু সমন্বয় ৰক্ষা কৰাৰ কাৰণে আৰু কিবা প্ৰভিজন কৰি হ'লেও আমি ভাবোঁ এটা সুসমন্বয় ৰক্ষা কৰিলে অসমৰ অপৰাধ বহুখিনি নাইকিয়া হ'ব এইখিনি থেংক ইউ কৈ মই ধন্যবাদ এতিয়া মাননীয় সদস্য অখিল গগৈ ডাঙৰীয়া আপোনাৰ দুটা দফা নং 3 আৰু 5ত সংশোধন আছে প্ৰস্তাৱ কৰা হওক উপাধ্যক্ষ মহোদয় একেলগে দুইটাও কৈ দিব দুইটাই হয় ইয়াত মানে এমেণ্ডমেণ্টটো VDPত দুটা ধৰণৰ বদলি আনিব খোজা হৈছে এটা হ'ল যে VDPটো কোনে কণ্ট্ৰল কৰিব তাত ষ্ট্ৰাকচাৰটোত এটা বদলি আনিছে কিন্তু VDPৰ কাম কাজত এটা বদলি আনিছে সেইটো হ'ল ইয়াত ইণ্টাৰনেল ছিকিউৰিটি বুলি এটা নতুন বস্তু আনিছে তাৰ পাছত আৰু এটা বস্তু আনিছে কি আপোনাৰ আগতে যিটো এণ্টি ষ্টেট আছিলে এইকেইটাই আটাইতকৈ ছেকশ্যন 4ৰ সেই যিটো সংশোধনী এইটোৱে আটাইতকৈ ইম্পৰ্টেণ্ট আচলতে তো আগতে আছিলে টু গিভ ইনফৰমেশ্যন টু দি পুলিচ এবাউট দ্য পাৰ্টিকুলাৰ্ছ অফ অল দ্য পাৰ্চন ছাছপেক্টেড অৰ একিউজ এনি কগনাইজেবল offenses and offense or other anti-state acts and about the commission of such offenses and acts and about escaped convicts. Etia kori dile etu to give information to the police about the particular of all person suspected or accused of any cognizable offense or any other anti-national and anti-social acts and about the commission of such offenses or acts or about escaped prisoners and absconders. ইয়াত মানে এবাৰ আন্দোলন কৰা মানুহবিলাকৰ বিৰুদ্ধেও খবৰ খাতি ৰাখি কেতিয়া আন্দোলন হ'ব কি আন্দোলন হ'ব এইবিলাক খবৰ খাতি ৰাখি গাঁৱতে যাতে সেইবিলাক মানে ধৰিব পাৰি তাৰ নতুন ব্যৱস্থা এটা আচলতে এই সংশোধনীৰ জৰিয়তে আনিব খোজা হৈছে আগতে যিটো এণ্টি ষ্টেট আছিলে এতিয়া মানে সেই আন্দোলন এণ্টি নেশ্যনেল কিবা কিবি শব্দ কিছুমান ভৰাই আৰু ইণ্টাৰনেল ছিকিউৰিটি বুলি এটা শব্দ ভৰাই এই গোটেই বস্তুটোক তেওঁলোকে এটা নতুন ডাইমেনশ্যন এটা দিব খুজিছে গতিকে মই ভাবোঁ যে আমি সেইটোৰ বিৰোধিতা কৰিছোঁ আৰু কৈছোঁ যে আগৰ যিটো স্ক'প আছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াইটো অলপ আগতে কৈছিলে যে গাঁওখনত চুৰ ডকাইত নহ'ব সেইটোহে চাব লাগে এতিয়াতো আন্দোলন কৰা মানুহৰ চকীদাৰী কৰিবৰ কাৰণেও সেইটো লগাই দিছে তো আপোনাৰ হেৰি কৰিবৰ কাৰণেও খবৰ দিবৰ কাৰণেও ইয়াত লগাই দিছে ইয়াতে গোটেই প্ৰভিজনটো বদলাই দিছে গতিকে এইটো মই ভাবোঁ যে এটা মানে নতুন ধৰণৰ ডাইমেনশ্যন এটা আনিছে গতিকে এইটোৰ আমি বিৰোধিতা কৰিছোঁ আৰু এইটো সংশোধিত কৰি আগৰ নিচিনা অৱস্থালৈ লৈ যাব লাগে দ্বিতীয় কথাটো হ'ল যে VDPসকলক ইমানকৈ কামত লগায় ইয়াত কিমান VDP আছে আজি তথ্য পাতিও আহিছে গোটেই অসমত সিমানখিনি মানুহে VDPত কাম কৰে কিন্তু VDPৰ মানুহবিলাকক 2500 এমাহত গোটেই মানুহখিনিক দিয়ে 2500 টকা 2500 টকা এজন মানুহৰ মূৰত পৰেগৈ এমাহত 100 টকাকৈ এইটো কি হ'ল কথাটো মাননীও দিয়ে কিন্তু 100 টকা তো অন্ততঃ চাহ খোৱা পইচাটো দিয়ক মাহেকত অন্ততঃ এজন মানুহৰ হাতলৈ 3000 টকাকৈ পৰাকৈ দিয়ক 3000 টকাকৈ পৰক যাতে ৰাতি যাতে ডিউটি মাৰিলে মানে চাহকণ খাব পাৰে কিন্তু সেইটো নকৰি এজন মানুহক মাত্ৰ 100 টকা এমাহত 25 জন মানুহৰ হাতত 2500 টকা এইটো এটা সাংঘাতিক ধৰণৰ গণ্ডগোলীয়া কথা গতিকে আমি আহ্বান জনাইছোঁ যাতে এই সংশোধনীৰ সময়ত আজি চৰকাৰে আমাক নিশ্চয়তা প্ৰদান কৰিব লাগে যে অসমৰ গাঁৱে ভূঞে থকা যিসকল বিজেপিৰ সদস্য তেওঁলোকৰ প্ৰত্যেকৰ কাৰণে মিনিমাম এমাহত এজন মানুহৰ কাৰণে এজন VDP সদস্যৰ কাৰণে অন্ততঃ পক্ষে 3000 টকাৰ ৰেমুনাৰেশ্যন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা থেংক ইউ অনাৰেবল মিনিষ্টাৰ এই মাইকটো ঠিক কৰক সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া আজিৰ আমাৰ কুৱেশ্যন আৱাৰটো সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই VDPৰ কাৰ্যব্যৱস্থা সম্পৰ্কে বিস্তৃতভাৱে আলোচনা কৰিছিল কেইবাজনো সদস্যই এই বিষয়ে তেখেতলোকৰ প্ৰশ্নোত্তৰ শিতানত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰশ্ন সুধিছিলে গতিকে আচলতে মূল ডিছকাশ্যনটো তেতিয়াই হৈ গৈছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে কৈছিল যে VDPটো এটা ভলেণ্টাৰী ছাৰ্ভিচ গাঁওখনক আমি প্ৰটেকশ্যন দিম গতিকে তাক বৰ বেছি ব্যৱসায়িক দৃষ্টিকোণেৰে বা ফিনান্সিয়েল দৃষ্টিকোণেৰে চাব নালাগে
আৰু এই ক্ষেত্ৰত আমি সকলোৱে সমৰ্থনো জনাইছিলোঁ। গতিকে অধ্যক্ষ ডাঙৰীয়া এটা কথা কওঁ, এইটো এটা কণ্টিনিউৱাছ প্ৰচেছ। এখেতলোকৰ পৰামৰ্শখিনি আমি ভৱিষ্যতে গ্ৰহণ কৰিম। এই মুহূৰ্তত এমেণ্ডমেণ্টখিনি আমি গ্ৰহণ কৰিব পৰা অৱস্থাত নাই। কিন্তু সন্মানীয় সদস্য অখিল গগৈ ডাঙৰীয়াৰ যিটো এমেণ্ডমেণ্ট, এইটো এমেণ্ডমেণ্ট মই কোন ছাতেই নাকচ কৰিছোঁ। আন্দোলনকাৰীসকলে হয়তো আজি ভয় খাই গৈছে। ইয়াতো বিধানসভাত কোনোবা আন্দোলনকাৰী বহি আছেনে নাই সকলোৱে জানেই। আন্দোলনকাৰীসকলক যদি গাঁৱতে ধৰি ৰাখে তো কি বেয়া হ'ল? আন্দোলনকাৰীসকলৰ মটিভবিলাক ভাল নহয়। গতিকে আন্দোলনকাৰীক যদি VDPয়ে ধৰে, পেছাদাৰী আন্দোলনকাৰীসকলে বেয়া পায়। গতিকে সেইটোত আমি ভাল পাওঁ। গতিকে সেইটো পোনচাতে নাকচ কৰিছোঁ। আজি বাকী আন্দোলনটো বেয়া নেকি? প্লিজ, গণতন্ত্ৰত আন্দোলনটো বেয়া নেকি? প্লিজ নৈৰাজ্যবাদী আৰু হঠকাৰী আন্দোলন বেয়া। আপোনাৰ নৈৰাজ্যবাদী আন্দোলনকাৰী, বিজেপি চৰকাৰ ফেচিষ্ট। নৈৰাজ্যবাদী আন্দোলনকাৰী, আপুনি গোটেই অসমখন মাৰি কাটি ছিঙি ভাঙি পেলোৱা আন্দোলনকাৰী। গতিকে আপোনাৰ উত্তৰ মোক নালাগে। গতিকে আপোনাৰ যিটো এই এমেণ্ডমেণ্ট মই পোনচাতেই নাকচ কৰিছোঁ। বাকীকেইটা এমেণ্ডমেণ্টটো এই মুহূৰ্তত মই এমেণ্ডমেণ্ট বুলি মই এমেণ্ডমেণ্ট লোৱা নাই। কিন্তু ভৱিষ্যতে যিহেতু এইটো কণ্টিনিউৱাছ প্ৰচেছ, ভৱিষ্যতে চৰকাৰে আপোনালোকৰ যিকেইটা পৰামৰ্শ সেই পৰামৰ্শকেইটা গ্ৰহণ কৰিম। ঠিক আছে। এতিয়া মাননীয় অখিল গগৈ ডাঙৰীয়া, আপোনাৰ দফা নং 3 সংশোধনীৰ প্ৰস্তাৱটো উঠাই ল'বনে? মইতো উঠাই নলওঁ বুলি আপুনি জানেই। গতিকে ভোটিং কৰি দিয়ক আৰু উপায় নাই। হ'ব, তেখেতসকলক কম আছে কিন্তু আজি বিপদত পৰিব আকৌ। এতিয়া প্ৰশ্নটো হ'ল, মাননীয় সদস্য অখিল গগৈয়ে উত্থাপন কৰা সংশোধনী গৃহীত কৰা হওক। যিসকল সদস্য সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ নহয় সপক্ষে সংশোধনীটো নাকচ কৰা হ'ল। প্ৰশ্নটো হ'ল, দফা নং 3 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সপক্ষে দফা নং 3 বিধেয়কখনৰ অংশ হ'ল। তো হয়ো নকয় নহয়ো নকয়, কেনেকুৱা হ'ব? এতিয়া 4 নং দফাত আমাৰ দেৱব্ৰত শইকীয়া আৰু তেখেতৰ সতীৰ্থসকলৰ এটা সংশোধনী প্ৰস্তাৱ আছিলে। এতিয়া আপোনালোকে প্ৰস্তাৱটো উঠাই ল'বনে? হয়, আমি উঠাই লৈছোঁ। যিহেতু তেখেতসকলৰ প্ৰস্তাৱটো উইথড্ৰ কৰিছে, প্ৰশ্নটো হ'ল যে দফা নং 4 বিধেয়কখনৰ অংশ হ'ব। যিসকল সদস্যসকলে সপক্ষে আছে তেখেতসকলে কয় হওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে দফা নং 4 বিধেয়কখনৰ অংশ হ'ব। এতিয়া দফা নং 5 অখিল গগৈ ডাঙৰীয়া তেখেতে উইথড্ৰ নকৰে, কৈ দিছে যে প্ৰশ্নটো হ'ল যে সন্মানীয় সদস্য অখিল গগৈ উত্থাপন কৰা সংশোধনী গৃহীত কৰা হওক। যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে কওক তেখেতসকলে নহয়। মই ভাবোঁ নহয় সপক্ষে সংশোধনীটো নাকচ হ'ল। প্ৰশ্নটো হ'ল যে দফা নং 5 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সপক্ষে দফা নং 5 বিধেয়কখনৰ অংশ হ'ব। এতিয়া 6 নং দফাত মাননীয় সদস্য আমিনুল ইছলাম ডাঙৰীয়া আৰু দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ তেখেতসকলৰ সতীৰ্থসকলৰ কৰ্তন প্ৰস্তাৱ আছিলে। কৰ্তন প্ৰস্তাৱটো আপোনালোকে উঠাই ল'বনে? মানে উপাধ্যক্ষ মহোদয়, যিহেতু আমাৰ মুখ্যমন্ত্ৰীৰ হৈ সংসদীয় পৰিক্ৰমা মন্ত্ৰী মহোদয়ে কৈছে যে এইখিনি পৰামৰ্শ ভাল, তেখেতসকলে পৰৱৰ্তী সময়ত গভৰ্ণমেণ্ট এমেণ্ডমেণ্ট কৰি হ'লেও এইখিনি কাম লাহে লাহে কৰিব। গতিকে আমি আমাৰ প্ৰস্তাৱটো এমেণ্ডমেণ্ট প্ৰস্তাৱটো উদ্ধাৰ কৰিলোঁ। হয়, যিহেতু মন্ত্ৰী মহোদয়ে আশ্বাস দিছে পৰৱৰ্তী পৰ্যায়ত বিবেচনা কৰা হ'ব বুলি, গতিকে আমি উঠাই যিহেতু কৰ্তন প্ৰস্তাৱ দুটা উঠাই লোৱা হ'ল, এতিয়া প্ৰশ্নটো হ'ল যে দফা নং 6 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সপক্ষে দফা নং 6 বিধেয়কখনৰ অংশ হ'ল। এতিয়া দৰমহা কৰ্তন কৰিব লাগে, যিসকলে হয়ো নকয় নকয় বিধানসভাত বহি লৈ পেলাই। এতিয়া দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনামত সংশোধনী নাই। এতিয়া দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনামৰ সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনামৰ বিধেয়কখনৰ অংশ হ'ব। যিসকলে সপক্ষে আছে কওক হয়, যিসকলে বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সপক্ষে দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনামা বিধেয়কখনৰ অংশ হ'ল।
মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই হয় এতিয়া বিধেয়কখন পাৰিত কৰিবলৈ উত্থাপন কৰিব পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ। মাননীয় উপাধ্যক্ষ মহোদয়, মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হৈ দি আছাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন এমেণ্ডমেণ্ট বিল 2024 পাৰিত কৰাৰ বাবে সদনত উত্থাপন কৰিলোঁ। এতিয়া মই মন্ত্ৰী ডাঙৰীয়াৰ দ্বাৰা বিধেয়কখন পাৰিত কৰাৰ প্ৰশ্নটো সদনৰ ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল যে আছাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন এমেণ্ডমেণ্ট বিল 2024খন পাৰিত কৰা হওক। যিসকল সদস্য সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো গৃহীত হ'ল আৰু বিধেয়কখন পাৰিত হ'ল। দ্য আছাম ষ্টেট স্কুল এডুকেশ্যন বিল 2024 কাৰ্যসূচী নং 23 এতিয়া মাননীয় মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই আছাম ষ্টেট স্কুল এডুকেশ্যন বিল 2024খন বিবেচনাৰ উত্থাপন কৰিব। মাননীয় অধ্যক্ষ মহোদয়, মই আপোনাৰ অনুমতি সাপেক্ষে দ্য আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড বিল 2024 বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলোঁ। মই এতিয়া প্ৰস্তাৱটো বিবেচনাৰ বাবে আমাৰ উপাধ্যক্ষ মহোদয় এইটো ষ্টেজতে এটা প্ৰশ্ন সুধিব পাৰিম নেকি নে পিছত কনচিডাৰেশ্যন ষ্টেজ? এমেণ্ডমেণ্ট আছে নহয়, এমেণ্ডমেণ্ট আছে, ডিছকাশ্যন আছে, এমেণ্ডমেণ্ট আছে। তেতিয়া ক'ম নেকি মানে তেতিয়া ক'ব আপোনালোকৰ এমেণ্ডমেণ্ট আছে ন ইয়াতে। এতিয়া মই প্ৰস্তাৱটো বিবেচনাৰ বাবে সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল আছাম ষ্টেট স্কুল এডুকেশ্যন বিল 2024খন বিবেচনাৰ বাবে লোৱা হওক। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। এতিয়া বিধেয়কখনৰ সদনত দফাই বিবেচনাৰ বাবে আৰম্ভ কৰা হ'ল। এতিয়া দফা নং 2ৰ পৰা 4লৈ দফা সংশোধনী নাই। এতিয়া মই দফা 2ৰ পৰা 4লৈ সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল 2ৰ পৰা 4লৈ বিধেয়কখনৰ অংশ হ'ব। যিসকল সদস্য সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে দফা 2ৰ পৰা 4লৈ বিধেয়কখনৰ অংশ হ'ল। দফা নং 5, দফা নং 5ত সন্মানীয় সদস্য দেৱব্ৰত শইকীয়া আৰু তেখেতৰ সহযোগী হাফিজ বছিৰ আহমেদ আৰু তেখেতৰ সহযোগীসকল এটাকৈ সংশোধনী আছে। গতিকে আপোনালোকৰ যিমানকেইটা ইয়াত সংশোধনী আছে কৈ পেলাই আপোনালোকে এইটোত প্ৰস্তাৱ ইয়াত সংশোধনী আমাৰ এমেণ্ডমেণ্ট 5ত আছে আৰু এটা ক্লজ 17ত আছে। দুইটা একেলগে কৈ দিম মই। I beg to move in clause 5 in subclause 1 in subclause Roman 1 in line 1 the words a chairman to be nominated by the government substituted by the following words a chairman to be nominated by the government provided that the person should be a retired vice principal of the government university or its equivalent and permanent resident of Assam. In subclause Roman 2, the words vice chairman of each division to be nominated by the government shall substitute by the following words vice chairman of each division to be nominated by the government provided the person should be a retired principal of provincialized government colleges or its equivalent and permanent residents of Assam. Clause 17ত আছে I beg to move that CL 7 in clause 17 after clause 13 a clause of shall be inserted by XI to Roman to evaluate academic excellence of each school's institution time to time periodically. অধ্যক্ষ মহোদয়, যে এই যিখন আমাৰ বিল আনিছে যে আমাৰ সেৱা আৰু হায়াৰ ছেকেণ্ডেৰী কাউন্সিল দুইখন লগ লাগি আছাম স্কুল এডুকেশ্যন বোৰ্ড বিল 2024 কৰিছে। আমাৰ আপত্তি কৰিবলগীয়া নাই, কিন্তু আমাৰ কেইটামান নিৰ্দিষ্ট এমেণ্ডমেণ্টহে আমি বিচাৰিছোঁ। কিন্তু এইখিনিতে অধ্যক্ষ মহোদয় আমি ক'বলৈ বিচাৰিছোঁ যে আমি আজি বিধায়ক হিচাপে আমাক অসমৰ বিভিন্ন সংগঠনে আমাক ৰিকুৱেষ্ট কৰে। টাইম কিমান পাম অধ্যক্ষ মহোদয়? 5 মিনিটমানৰ শেষ কৰক।
7 মিনিটমান দিয়ক অধ্যক্ষ মহোদয়। বহুতখিনি আছে। হয়, আমাৰ লাগে অলপ কাট দিওঁ। হয় হয় অধ্যক্ষ মহোদয়, যে আমাৰ কথাটো হ'ল যে আমি দেখিছোঁ যে আমাৰ গোটেই শিক্ষা ব্যৱস্থাটোৰ ক্ষেত্ৰত আমি কৈছোঁ যে আমাৰ অসমত যে নতুন শিক্ষানীতি অনুসৰি 2020 এটা তাতে ক্লজ আছিলে যে অসমৰ সকলো হাইস্কুল হায়াৰ ছেকেণ্ডেৰীলৈ উন্নতি হ'ব লাগে। হোৱা নাই। আমাৰ মন্ত্ৰী মহোদয়ে আমাক ৰিকুৱেষ্ট কৰিছিলে কেইবাখনো স্কুলৰ ক্ষেত্ৰত, আমি দিছোঁ। মোৰ সমষ্টিত 3খন স্কুল হৈছে এনেকৈ, অসমৰ বিভিন্ন প্ৰান্তত বিধায়কসকলৰ বোধ হৈছে। কিন্তু স্কুলবোৰত তাতে এটা ক্ৰাইটেৰিয়া লগাই দিছিলে যে সেই স্কুলত যদি কোনোবা কোৱালিফাইড ছাবজেক্টৰ টিচাৰ থাকে তেওঁ ক্লাছ চলাই থাকিব। এতিয়া আমাৰ সমস্যাটো হৈছে আমি সেইমতে কৰি দিলোঁ, আমাক 3খন পালোঁ আমি, কিন্তু তাত আজিলৈ কিন্তু নতুন শিক্ষক নিযুক্তি দিয়া নহ'ল। আৰু আমাৰ মাননীয় মন্ত্ৰী মহোদয়েও কিভাৱে নিযুক্তি দিব বা স্কুলসমূহ কেনেকৈ কৰিব ইয়াত কোনো তেখেতে উল্লেখ কৰা নাই। দ্বিতীয়তে আমাৰ আজি এডুকেশ্যনৰ 2খন বোৰ্ড একেলগ কৰিছে, আমি ভালেই পাইছোঁ। কিন্তু ডাঙৰ কথা হৈছে যে আমি যাৰ কাৰণে আমি আইনখন আনিব বিচাৰিছোঁ সেইসমূহ স্কুলত আজিলৈ হাইস্কুল হায়াৰ ছেকেণ্ডেৰী স্কুলবিলাকত কোনো ৰেগুলাৰ প্ৰিন্সিপালেই নিযুক্ত হোৱা নাই। এনেকুৱা বহুত স্কুল আছে অধ্যক্ষ মহোদয় যে তাত হায়াৰ ছেকেণ্ডেৰী কেতিয়াবা হৈছে, মই এতিয়া এই চৰকাৰৰ কথা কোৱা নাই, 25 বছৰ আগৰ কথাও কৈছোঁ। আমাৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আছে, তেখেতৰে মোৰ নিজৰ গাঁও, তেখেতে আমাৰ বেলচৰ হায়াৰ ছেকেণ্ডেৰী স্কুল এখন হৈছিলে 1991তে, তেখেত তেতিয়া বিধায়ক আছিলে। তাত ছায়েন্স দিয়া হৈছিলে। আজি 25 বছৰ হ'ল, ছায়েন্সৰ যিজনী শিক্ষয়িত্ৰী আছিলে তেখেতে কলেজ এখনত পালে, তেওঁ বোধহয় ৰিটায়াৰে হৈ গ'ল এতিয়া। 25 বছৰ আজি সেই ফিজিক্সৰ পষ্টটো তাত ফিল আপ নকৰিলে। শিক্ষা ব্যৱস্থা অধ্যক্ষ মহোদয় কেনেকৈ ভাল হ'ব? এই কথাখিনি চাই চাব লাগিব। তাৰ পৰা এতিয়া সেইখন স্কুলৰ পৰা বিয়াৰ বা গ্ৰেড 4 কিছুমান বেলেগ স্কুলত লৈ গৈছে। ঠিকে হয়, কথাটো তাত ষ্টুডেণ্ট নাই, কাৰণ কোনো যেতিয়া টিচাৰ নাই তাত কিয় ল'ৰা ছোৱালী পঢ়িব আহিব? তো এই যিবিলাক আমাৰ লোফল্ট আছে এইবিলাক আমি মাৰিব লাগিব প্ৰথম শিক্ষা ব্যৱস্থাটো, এই আমাৰ আইনখন অনাৰ আগতে। তাৰোপৰি আমি দেখোঁ যে আমাৰ শিক্ষকসকলৰ ক্ষেত্ৰত টেটৰ যে সদৌ অসম প্ৰাথমিক টেট শিক্ষক সমাজ, ভেঞ্চাৰ স্কুল সন্থা, কি বিভিন্ন সন্থা, আমি চচলত যাব গোটেই ধৰ্ণাই ধৰ্ণা, আৰু আমাকো লগ কৰি থাকে। এছেম্বলিত ক'ব লাগে, মই জানো যে এছেম্বলিত ক'লে যে হ'ব এইটোও নহয়, কিন্তু তেখেতে ক'লে আমাক অলপ ভাল পায় বা অলপ কথাটো গুৰুত্ব দিয়া বুলি ভাবে। তো এই ক্ষেত্ৰত মই কৈছোঁ যে সদৌ অসম প্ৰাথমিক টেট শিক্ষক উত্তীৰ্ণ সমাজেও বিকল্প বাছনি প্ৰক্ৰিয়া, সেই সম্পৰ্কে মই ডিটেইলছ কম 5-7 মিনিটৰ ভিতৰত। প্ৰত্যাহ্বানজনে গুৱাহাটী হাইকোৰ্টতো গোচৰ তৰিছে। মাননীয় মন্ত্ৰী মহোদয় এই ক্ষেত্ৰত অলপ চাব লাগিব। আজি অন্য কথা মই বাদেই দিছোঁ যে আপোনাৰ 2021 চনৰ 5 ফেব্ৰুৱাৰীত যিখন ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন প্ৰভিঞ্চিয়েলাইজ ছাৰ্ভিচ অফ নন টিচিং ষ্টাফ এমেণ্ডমেণ্ট 18 মতে তাত প্ৰায় কলেজ, হাইস্কুল, হায়াৰ ছেকেণ্ডেৰী, এম ভি স্কুলত টোটেল 3271টা পোষ্ট তেওঁলোকক দিয়া হৈছিলে। তেওঁলোকে আজিও ফিক্স চেলাৰীত কাম কৰি আছে। 10,800 টকাত এখন পৰিয়াল আজিকালি চলাব নোৱাৰে অধ্যক্ষ মহোদয়। তো এই কথাটো চৰকাৰে বিবেচনা কৰিব লাগিব, তেওঁলোকক আমি কেনেভাৱে কৰিব পাৰোঁ। যে আমি আজি বিলখনত আনিছে যে বৰ্ডত নতুন সমিতিখন, আমি বেয়া পোৱা নাই, কিন্তু আমি বাৰম্বাৰ এটা কথা কৈছোঁ যে যিজন তাত চেয়াৰমেন দিব, আমি সেই চেয়াৰমেনজনক আমি বিচাৰিছোঁ যে এজন অসমৰ বাসিন্দা হ'ব লাগে, ভাইচ চেঞ্চেলাৰ পৰ্যায়ৰ এজন বিষয়া হ'ব লাগে, আৰু যিজন ভাইচ চেয়াৰমেন দিব আমি সেইটো ৰিটায়াৰ্ড গভৰ্ণমেণ্ট কলেজ অসমৰ বাসিন্দা হ'ব লাগে। আমি এমেণ্ডমেণ্ট সেইটোৱে বিচাৰিছোঁ, আমি বিৰোধিতা কৰা নাই। এতিয়া অধ্যক্ষ মহোদয়, আজি আপুনি চাব যে আমাৰ অসমৰ যিবিলাক দ্য আছাম ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন প্ৰভিঞ্চিয়েলাইজ ছাৰ্ভিচেছ এক্ট 2011 আপোনাৰ হয়, মই কোৱা নাই এই চৰকাৰতে ভুল হৈছে, হয় আমাৰ আগৰ চৰকাৰতো কিছুমান হয়তো ভুল আছিলে, মই এই কথাটো ক'ব যোৱা নাই। খালি মই এই কথাটো কৈছোঁ যে 2011 অনুসৰি প্ৰাদেশিক স্কুলত যদিহে 80জনৰ ওপৰত 10ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী থাকে, তেতিয়া সেই স্কুলত 2টাকৈ ছেকশ্যন থাকিব লাগে। আৰু সেই সময়ত অতিৰিক্তভাৱে কৰ্মৰত 2014 চনত তেতিয়া চৰকাৰে ডাইৰেক্টৰ, সেইটো অৱশ্যে কংগ্ৰেছ চৰকাৰে আছিল, মই কোৱা নাই, ডাইৰেক্টৰ ছেকেণ্ডেৰী এডুকেশ্যনৰ ডাইৰেক্টৰ আছিল বাবুলাল শৰ্মা, আৰু তেখেতৰ নেতৃত্বত এখন হাই পাৱাৰ কমিটি এখন গঠন কৰি দিছিলে। মই দৰকাৰ হ'লে মন্ত্ৰী মহোদয়ক গোটেই কাগজখিনি দিব পাৰিম আপোনাক।
তাতে 242 জন ড্ৰপ টিচাৰক চাকৰি নিয়মীয়ান কৰিবলৈ তেওঁলোকে এটা এডভাইচ কৰিছিলে। কিন্তু দুৰ্ভাগ্যবশতঃ কি হ'ল, আপোনাৰ 16 চনত এই আইনখন ইনভেলিড কৰি দিলে। এতিয়া ডাঙৰ কথা হৈ গ'ল, 11 চনৰ আইনখন আগতে আনিছিলে, 16ত নাইকিয়া কৰি দিলে। এই যিখিনি মাজত ৰৈ গ'ল, এইখিনি এতিয়া কি অৱস্থা হ'ব? এই 242 জন মানুহৰ আজি কি অৱস্থা হ'ব? এইটো মাননীয় মন্ত্ৰী মহোদয়ে বিবেচনা কৰিব লাগিব আৰু তেওঁলোককো চাব লাগিব। গতিকে কথাটো হৈছে যে আজি হিন্দী শিক্ষকৰ ক্ষেত্ৰত হয়, আমি হিন্দী ৰাষ্ট্ৰভাষা, দ্য আছাম এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ টিচাৰ্ছ এণ্ড ৰিঅৰ্গেনাইজেশ্যন অফ এডুকেশ্যন ইনষ্টিটিউশ্যন 2017 যে মধ্য ইংৰাজী বিদ্যালয়সমূহত এতিয়াও কৰ্মৰত হৈ আছে 912 জন হিন্দী শিক্ষক। কিন্তু তেওঁলোকৰ পদ আজিও নিয়মীয়া নহ'ল। মই ভাবোঁ মাননীয় আমাৰ মন্ত্ৰী মহোদয়ে এই দিশটো, এই ড্ৰপ টিচাৰখিনিৰ চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰত বা কিবা এটা ব্যৱস্থা কৰাৰ ক্ষেত্ৰত তেখেতে বিবেচনা কৰিব। অধ্যক্ষ মহোদয়, যে আমি স্কুলৰ কথা কৈছোঁ, আমি স্কুলৰ ভালৰ কাৰণে আজি আমি এই আইনখন আনিছোঁ। কিন্তু আপোনালোক মন্ত্ৰী মহোদয়, আপুনি এটা ভাল ব্যৱস্থা কৰিছিলে যে গুণোৎসৱ আনিছিলে, আৰু গুণোৎসৱত আপুনি এটা কৈছিলে যে যিবিলাকে ভাল পাৰদৰ্শিতা দেখুৱায় তেওঁলোকক এটা পইচা দিয়া হ'ব 25,000 40,000। কিন্তু বহুত স্কুলে আজিও সেই পইচাটো পোৱা নাই। অধ্যক্ষ মহোদয়, এইটো অলপ চাব লাগে। তাৰোপৰি বহুত স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল নহয়, সেইবিলাক ভাল কৰিব লাগে। আৰু যিবিলাক হাইস্কুলত এতিয়াও 100 বছৰ হোৱা, আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে কৈছিলে তেতিয়া যে যিবিলাক স্কুলৰ 100 ইয়াৰ্ছ পাৰ হৈ গৈছে তেওঁলোকক আমি 3 কোটিকৈ টকা দিম। মোৰ সমষ্টিত 2খন স্কুল আছিলে, এখন আছিলে গংগাপুখুৰী হায়াৰ ছেকেণ্ডেৰী স্কুল, মাননীয় মন্ত্ৰী মহোদয় নিজে গৈছিলে তাতে, আৰু এখন কালাক হায়াৰ ছেকেণ্ডেৰী স্কুল। কিন্তু আজিলৈ সেই অনুদানটো আমি পোৱা নাই। মই ভাবোঁ এই ক্ষেত্ৰত মাননীয় মন্ত্ৰী মহোদয়ে ব্যৱস্থা ল'ব। মই খুব দীঘলীয়া অলপ কৈ এৰিছোঁ। অধ্যক্ষ মহোদয়, শিক্ষা, নেলছন মাণ্ডেলাই কৈছিলে যে শিক্ষা হৈছে আটাইতকৈ শক্তিশালী অস্ত্ৰ যাক ব্যৱহাৰ কৰি আমি পৃথিৱীখন সলনি কৰিব পাৰোঁ। তেতিয়া আমাক শিক্ষা কোনে দিয়ে? আমাক শিক্ষা দিয়ে শিক্ষকসকলে। আজি শিক্ষকসকল এনেকুৱা শিক্ষক বহুত আছে ভেঞ্চাৰ স্কুলত। আজি অল আছামত আপোনাৰ 19,527টা ভেঞ্চাৰ স্কুলৰ পোষ্ট আছে, ইনক্লুডিং প্ৰফেচাৰ, আৰু 2,319খন ইনষ্টিটিউশ্যন আছে ভেঞ্চাৰ হৈ আছে। তাত কৰ্মৰত বহুতো শিক্ষকে প্ৰফেচাৰে বিনা বেতনে অৱসৰ গ্ৰহণ কৰিলে। আমাৰ চৰকাৰে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে অংগনবাড়ীসকলে আফটাৰ ৰিটায়াৰমেণ্ট তেওঁলোকক 5 লাখ টকা দিম, 2 লাখ টকা দিম। ভাল পাইছোঁ আমি। এই যিসকল শিক্ষকে বিনা বেতনে তেওঁলোকে আজি স্কুল কলেজৰ পৰা অৱসৰ গ্ৰহণ কৰিলে, তেওঁলোকক এটা এক্সগ্ৰেচিয়া জ্ঞান দিব পাৰি নোৱাৰি? দিয়াটো উচিত নে অনুচিত? তেওঁলোকেতো আজি বহুতখিনি কাম কৰিছে, তেওঁলোকক সেইটো আমি দিব লাগে। গতিকে অধ্যক্ষ মহোদয়, মই এটা কথা কৈছোঁ যে আমি গোটেই অসমখনৰ শিক্ষা ব্যৱস্থা যদি ভাল কৰিবলগীয়া হয়, আমি ৰাজনীতিকৰণৰ পৰা দূৰত থাকিব লাগিব, আৰু আমি নিজে সকলোৱে শিক্ষা জগতখন আগবঢ়াই নিয়াৰ কাৰণে আমি কিছু ভাল পৰামৰ্শ দিব লাগিব। আমি বিধায়ক হিচাপে আমি বিভিন্ন স্কুলত, হয় মই মন্ত্ৰী মহোদয়ক গোটেই মই হেৰিও কৰা নাই, তেখেতে আমাৰ আপোনালোকৰ 2টা কৰ্তন প্ৰস্তাৱ আছিলে, 2টাই শেষ কৰি আপুনি কনক্লুড কৰক। হয়, 2টাই হয়, 2টা একেলগে লগ লগাই দিছোঁ। মই 2টা লগ লগাই দিছোঁ, কাৰণ মই 17টো আনিছোঁ একেলগে। গতিকে একেলগে ক'লে কথাটো মই 2টা একেলগে। তুমি ক'বা আপোনাৰ টাইমটো শেষ হৈ গ'ল এতিয়া। হয় নেকি? আপুনি বিচাৰিছিলে সিমানে দিলে, তাতকৈ বেছি। এতিয়া মই কৈছোঁ কনক্লুড কৰক, আপুনি 1-2 লাইন শেষ কৰি দিয়ক। মই শেষ কৰিম। মই খালি শেষত মাননীয় মন্ত্ৰী মহোদয়ক এটা অনুৰোধ জনাম যে আপোনালোকে ইনফ্ৰাষ্ট্ৰাকচাৰবিলাক ভাল কৰক, হায়াৰ ছেকেণ্ডেৰী স্কুলবিলাকৰ যিবিলাক ক্লাছ চলি আছে তেওঁলোকক এটা নিয়মীয়াকৰণ কৰক, যিবিলাক ভেকেঞ্চি আছে সেইবিলাক পূৰণ কৰক, আৰু যিবিলাক এমালগেটেড হৈছে স্কুলবিলাক সেইবিলাকৰ যিবিলাক বিল্ডিং ৰৈ গৈছিলে সেইটো ইতিমধ্যে আমাৰ মাননীয় জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আছে, সেইটো আমাৰ চিডক দিছে সেই বিভাগবিলাক। সেইখিনিত আমি IITৰ কাৰণে অলপ লাগিছোঁ, গতিকে সেইখিনি দিছে, ভালেই কৈছোঁ। কিন্তু শেষত মই এটা ৰিকুৱেষ্ট কৰিম যে শিক্ষকে ল'ৰা ছোৱালীক পঢ়াইছে, কিন্তু ৰান্ধনীকেইটা কিন্তু বাচ্চাকেইটাক খুৱাইছে। কিন্তু যিকেইজন আমাৰ ভাত ৰান্ধনী আছে আৰু ৰান্ধনীকেইটাই দৰমহা পাই মাত্ৰ 15 টকা। গতিকে মই এটা ৰিকুৱেষ্ট কৰিম যে মধ্যাহ্ন ভোজনৰ এই ৰান্ধনীখিনিৰ দৰমহাটো বৃদ্ধি কৰিব লাগে। দৰমহা মানে মজুৰিটো হ'লেও বৃদ্ধি কৰিব লাগে, প্লিজ বৃদ্ধি কৰক। আৰু মই
এইখিনি ৰিকুৱেষ্ট কৰি মোৰ এই আজি এমেণ্ডমেণ্টটো সামৰিছোঁ ধন্যবাদ এতিয়া অনাৰেবল মেম্বাৰ হাফিজ বছিৰ আহমেদ আপোনালোকৰ কৰ্তান প্ৰস্তাৱখিনি ৰাখি বক্তব্য তাৰ ওপৰত মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড বিল 2024 এইখনৰ জৰিয়তে আমি দেখিছোঁ সেৱা আৰু আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল মানে আগৰ দুখন বোৰ্ডৰ সংযুক্ত কৰি ইয়াত আকৌ এখন বোৰ্ড কৰি ইয়াতে পাৰ্ট 1 পাৰ্ট 2 মানে দুটা খণ্ড থাকিব আকৌ মানে তলৰখিনি আৰু ওপৰখিনি চাবলৈ তো এইখিনি ঠিকে আছে ছিষ্টেমটোত আমি সন্মতি জনাইছোঁ যে যদিও আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড এখন কৰি সামগ্ৰিকভাৱে যাতে যিখিনি ক্লাছ 9ৰ তলৰ বা ওপৰৰ হায়াৰ ছেকেণ্ডেৰী 12লৈকে মানে যদি এখন বোৰ্ডৰ অধীনত সমগ্ৰখিনি পৰ্যবেক্ষণ কৰা হয় এটা লিংক থাকিব নহ'লে আগতে এনেকুৱা হৈ যে সেৱা বোৰ্ডৰ লগত কাউন্সিলৰ কোনো লিংক নাই ইয়াত কোন ছিষ্টেমত কি কেনেকৈ হৈ আছে কাউন্সিলত যোৱাৰ পিছত সেৱাই গম নাপায় আৰু আগৰখিনি তেওঁলোকে গম নাপায় এনেকুৱা ধৰণৰ এটা হেৰি আছিলে এতিয়া যিহেতু আমাৰ আপ টু ক্লাছ 12লৈকে আমাৰ মাধ্যমিক শিক্ষাখণ্ডত সামৰি ল'ব খোজা হৈছে গতিকে এইখন বোৰ্ডৰ প্ৰতি আমাৰ সন্মতি আছে আৰু এই বোৰ্ডত আমি ইয়াত এটা এমেণ্ডমেণ্ট আনিছোঁ যে ইয়াত ক্লজ 5ত মানে বিভিন্ন বিভাগৰ ডিৰেক্টৰসকলক ইয়াত আমি দেখিছোঁ তেওঁলোকক লোৱা হৈছে কমিটিখনত তাতে আমি ভাবিছোঁ যে ডাইৰেক্টৰ অফ মাইনৰিটি ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট ডাইৰেক্টৰ ফৰ চৰ এৰিয়া ডেভেলপমেণ্ট এই দুটাৰ বিভাগৰ ডাইৰেক্টৰকো সামৰি ল'ব লাগে কাৰণ সেই চৰ চাপৰি বা মাইনৰিটি এলেকাত যিটো এলেকাত শিক্ষাৰ ক্ষেত্ৰত পিছপৰা আছে বা তাত যদি RTE একমতে পৰ্যাপ্ত স্কুল আছে নে নাই তাত যদি শিক্ষকৰ কি সমস্যা বা ছাত্ৰ ছাত্ৰীৰ শিক্ষণৰ ক্ষেত্ৰত কিবা সমস্যা এই কথাবিলাক সেই বিভাগৰ ডাইৰেক্টৰসকলে অলপ সম্যক জ্ঞান তেওঁলোকৰ আছে গতিকে তেওঁলোকক অন্তৰ্ভুক্ত কৰিলে তেওঁলোকে সেই চিত্ৰটো নিশ্চয় ইয়াত দিব পাৰিব বা বোৰ্ডৰ বিভিন্ন সিদ্ধান্তসমূহতে তেওঁলোকে নিজৰ বিভাগৰ কাম কাজ শিক্ষাখণ্ডটো কেনেকৈ এক্সপাণ্ড কৰিব পাৰি হয়তো আমাৰ এই বোৰ্ডত তেওঁলোক জড়িত থাকিলে তেওঁলোকৰ বিভিন্ন স্কিম বা আঁচনিত আমাৰ শিক্ষাখণ্ডক সেই পিছপৰা অঞ্চলবিলাকক সামৰি লোৱাত সহায়ক হ'ব গতিকে আমি ভাবোঁ যে এইটো শিক্ষামন্ত্ৰী মহোদয়ে যে মাইনৰিটি ৱেলফেয়াৰ ডেভেলপমেণ্ট আৰু চৰ এৰিয়া ডেভেলপমেণ্টৰ ডাইৰেক্টৰক সামৰি ল'লে সেই এলেকাবিলাকত বোৰ্ডৰ কাৰ্যকলাপ বা উদ্দেশ্যখিনি তাত কাৰ্যকৰী কৰাত সহায়ক হ'ব বুলি ভাবি যাতে এইটো গ্ৰহণ কৰি লয় এইটো যাতে উদ্ৰ কৰিবলৈ আমাক নকয় এটা আমি গ্ৰেটাৰ ইণ্টাৰেষ্টত আমি এইটো আবেদন দিছোঁ আৰু তাৰ লগে লগে যদি সম্ভৱ হয় আমাৰ এই পবিত্ৰ সদনৰ পৰা 3গৰাকী সদস্যক যাতে তাত মানে অনাৰাৰী মেম্বাৰ হিচাপে লোৱা হয় 3 মেম্বাৰ্ছ অফ আছাম লেজিছলেটিভ এছেম্বলি এণ্ড লোৱা হয় যাতে আমাৰ সদনেও এই বোৰ্ডৰ বিভিন্ন সময়ত যে অনিয়ম হয় শিক্ষাখণ্ডত বা পৰীক্ষা পদ্ধতিত খেলি মেলি বা বিভিন্ন সমস্যাবিলাক আমি সদনত বাৰে বাৰে আলোচনা কৰিব লগা হয় যদি আমাৰ সদনৰ পৰা 3গৰাকী সদস্য যদি তাত দিয়া হয় তেখেতসকলে নিশ্চয় তাত মানে নিজে অংশীদাৰ হ'ব পাৰিব আমি সদন অংশীদাৰ হৈ গ'লেও তেতিয়া আমি সদনেও মানে আমি চাব পাৰিম যে আমাৰ খেলি মেলিবিলাক কিয় হয় গতিকে আমি ভাবোঁ যে এইটো একো ডাঙৰ কথা নহয় এমেণ্ডমেণ্টটো একচেপ্ট কৰি লোৱা আমি ভাবোঁ শিক্ষামন্ত্ৰী মহোদয়ে এমেণ্ডমেণ্টটো একচেপ্ট কৰি ল'ব আৰু পৰৱৰ্তী যিখিনি চাব ক্লজ আছে সেইমতে ৰিনিউ হ'ব আৰু বাকী আমি গোটেইখিনি পঢ়ি চাইছোঁ বাকী আমাৰ যিমান দফা ইয়াত সন্নিৱিষ্ট কৰা হৈছে সেইখিনিত আমাৰ একমত ধন্যবাদ সৰু এটা কাৰেকশ্যন আছিলে কৰ্তন প্ৰস্তাৱৰ ঠাইত সংশোধনী হ'ব কৰ্তন প্ৰস্তাৱ কোৱা হৈছিল এতিয়া আমাৰ অনাৰেবল মেম্বাৰ মনোৰঞ্জন তালুকদাৰ আপোনাৰ গোটেইকেইটা সংশোধনীৰ প্ৰস্তাৱ উঠাই তাৰ ওপৰত বক্তব্য মোৰ দুটাই মূলতঃ সংশোধনী আছে হয় 6 নম্বৰ আৰু 33 নম্বৰ কথা 9 নম্বৰ কথাটো হৈছে মই এটা বিষয়ত মোৰ এমেণ্ডমেণ্টটো দিছোঁ মই এমেণ্ডমেণ্টটো কৈ দিছোঁ এইটো 6ত আছে দ্য চেয়াৰমেন এণ্ড দ্য ভাইচ চেয়াৰমেন অফ দ্য বোৰ্ড শ্বেল বি nominated by the government for a 3 years term of 3 years মই গোটেই বাক্যটো উঠাই দিবলৈ কৈছোঁ উঠাই দি পেলাই মই সাজেষ্ট কৰিছোঁ নতুন এটা বাক্য লিখা হোক দ্য চেয়াৰমেন এণ্ড দ্য ভাইচ চেয়াৰমেন অফ দ্য বোৰ্ড শ্বেল বি nominated for 3 years on the basis of the
recommendation of a 3-member search committee headed by a working or former Vice Chancellor to be constituted by the government. মই গভৰ্ণমেণ্টে প্ৰত্যক্ষভাৱে চেয়াৰমেন ভাইচ চেয়াৰমেন এপইণ্টমেণ্ট দিয়াৰ মই এইটো বিৰোধিতা কৰিছোঁ, সেইটো সংশোধনী দিছোঁ। এইকাৰণে দিছোঁ বিগত দিনত সেৱা হওক কাউন্সিল হওক ইয়াতে চেয়াৰমেন এপইণ্টমেণ্ট কৰাক লৈ পেলাই যথেষ্ট বিতৰ্কও হৈছে। আমি যোৱা বছৰ যেতিয়া পেপাৰ লিক হৈছিল সেই সময়ত এই সদনতে সেৱাৰ চেয়াৰমেনজনক আজি 16-17 চনৰ পৰা এতিয়ালৈকে একেখন আসনতে তেওঁক বহুৱাই ৰখাৰ কি ধৰণৰ ইণ্টাৰেষ্ট গভৰ্ণমেণ্টৰ আছে বা কি উদ্দেশ্য গভৰ্ণমেণ্টৰ আছে এইটোলৈ আমি কোৱেশ্যন কৰিছিলোঁ। তাৰপিছত CID এনকুৱাৰী দিলে কিন্তু কোনো ব্যৱস্থাও গ্ৰহণ কৰা আমি নুশুনিলোঁ। এনে ক্ষেত্ৰত এখন এই দুটা সংস্থা বিলোপ কৰি পেলাই এটা সংস্থা কৰিবলৈ বিচাৰিছে, কিন্তু তাৰো কেটেগৰী 1 কেটেগৰী 2 কৰিছে। দুজন ভাইচ চেয়াৰমেন দুজন ছেক্ৰেটাৰী থাকিব, কিন্তু চেয়াৰমেন এণ্ড ভাইচ চেয়াৰমেন এই দুইটা পোষ্ট বৰ ইম্পৰ্টেণ্ট পোষ্ট। ইয়াত যাতে পলিটিকেল এপইণ্টমেণ্ট নহয় আৰু যাতে আমাৰ অসমৰ প্ৰখ্যাত কোনো এজন শিক্ষাবিদক চেয়াৰমেন হিচাপে ভাইচ চেয়াৰমেন হিচাপে দুজন ভাইচ চেয়াৰমেন থাকিব, তেওঁলোকক এপইণ্টমেণ্ট দিয়াৰ কাৰণে এখন চাৰ্চ কমিটি গঠন কৰা দৰকাৰ। গভৰ্ণমেণ্টে কৰক চাৰ্চ কমিটিখন, কিন্তু ইট শুড বি হেডেড বাই দ্য ভাইচ চেঞ্চেলৰ অৰ ৰিটায়াৰ্ড ভাইচ চেঞ্চেলৰ, আৰু বাকী দুজন মেম্বাৰ নিশ্চিতভাৱে চৰকাৰেই দিব। আৰু তেতিয়াহ'লে মানুহৰ মাজত এটা বিশ্বাসযোগ্যতা এটা আহিব যে এই চেয়াৰমেনৰ পষ্টত ৰাজনৈতিকভাৱে এপইণ্টমেণ্টটো হোৱা নাই আৰু ৰাজনৈতিক প্ৰশ্ৰয় নাপাব। আৰু এইটো 3 years থাকিব, আৰু 3 yearsৰ পিছত তেওঁলোকৰ যদি প্ৰয়োজন হয় নিশ্চিতভাৱে এক্সটেনশ্যন হয়তো এবছৰ দিব পাৰিব, কিন্তু একেবাৰে 7 বছৰ 8 বছৰ ধৰি পেলাই গছপুতি বহি থাকিব চেয়াৰমেন আৰু চৰকাৰী পৃষ্ঠপোষকতাত। তাৰ ফলতে আমাৰ সেৱা গেলি গৈছে, কাউন্সিলো গেলি গৈছে, বহু সমস্যা আমাৰ দেখা দিছে। এইবাৰো আমি পৰীক্ষা ভালকৈ পাতিব নোৱাৰিলোঁ। এই যিটো ব্যৰ্থতা, এই ব্যৰ্থতাৰ কাটি উঠিব লাগিলে যোগ্য আৰু মানুহে বিশ্বাস স্থাপন কৰিব পৰা চেয়াৰমেন বাছনি হোৱা দৰকাৰ, আৰু এইটো গভৰ্ণমেণ্টে বাছনি কৰাতকৈ এখন চাৰ্চ কমিটিয়ে কৰিব লাগিব। এই বিষয়টো মই সংশোধনী আনিছোঁ। আৰু ক্লজ নম্বৰ 9টোত এটা লেখা আছে, 9টোত মই এইটো পঢ়ি দিছোঁ। 9টোত অদ্ভুত কথা কিছুমান কৈছে যে মিছবিহেভিয়াৰৰ কাৰণে the chairman or vice chairman shall be removed from his office by order of the state government only on the grounds of proved misbehavior. Incapacity to আছে, কিন্তু মিছবিহেভিয়াৰটো এইটোতো যিকোনো মুহূৰ্ততে হ'ব পৰা কথা আৰু তাক প্ৰমাণ কৰা কথা মুস্কিল। মই মিছবিহেভিয়াৰ শব্দটো উঠাই দি পেলাই মিছকণ্ডাক্ট কৰিব দিছোঁ। তেওঁ যদি পৰীক্ষা চলোৱাত ব্যৰ্থ হৈছে, তেওঁৰ দিনত যদি পেপাৰ লিকেজ হৈছে, তেওঁ গোটেই পৰিচালনাত ব্যৰ্থ হৈছে, এইটো মিছকণ্ডাক্ট হ'ব। মিছবিহেভিয়াৰটো ৰাখি পেলাই মিছকণ্ডাক্টটোক অলপ শ্বেডো কৰি দিয়া হৈছে। সেইকাৰণে মই মিছবিহেভিয়াৰৰ ঠাইত মিছকণ্ডাক্টটো মই কৰিব বিচাৰিছোঁ। এটা পেনেল হেৰিও ৰাখিছোঁ মই পেনেল প্ৰভিজনত, যাতে মেল প্ৰেক্টিছ যেতিয়া হয় এই মেল প্ৰেক্টিছ শ্বেল বি পানিছ ফৰ এ টাৰ্ম অফ 5 years, এইটো যোগ কৰিব লাগে। এইকেইটা মই এমেণ্ডমেণ্ট দিছোঁ, কিন্তু এডুকেশ্যন সম্পৰ্কতো কথা ক'বলৈ বহুত আছে, কিমান কম শেষ নহ'ব। আমি বিগত দিনতো বহুত আলোচনা কৰিছোঁ এই টিউটৰ টিচাৰৰ কথা। এতিয়া সদ্যহতে যিবিলাক আমাৰ কণ্টেক্সুৱেল টিচাৰ আছিল তেওঁলোকক এটা পাৰ্মানেণ্ট কৰিবলৈ গৈছে, কিন্তু এটা ৰিচেণ্ট পিৰিয়ডটো ধৰি পেলাই তেওঁলোকক পাৰ্মানেণ্ট কৰিব। 10-12টা বছৰ তেওঁলোকে স্কুলত কাম কৰিলে এটা পে'মেণ্ট লৈ পেলাই কৰিছে, এটা চেলাৰী লৈয়ে কৰিছে। তেওঁলোকৰ সেই বছৰবিলাক কাভাৰ নকৰিব, তাৰ বেনিফিটটো তেওঁলোকে নাপাব, বহুত লছ হ'ব 10-12 বছৰ কৰাৰ পিছত। তো এনেকুৱা সমস্যাবিলাকতো সমাধান হোৱা নাই, আৰু মোৰ দৃষ্টিভংগীত এইটো এটা পদক্ষেপ গ্ৰহণ কৰিছে, চোৱা যাওক কি হয়। মই বৰ বেছি আশান্বিত নহয়, কাৰণ সেৱা আৰু কাউন্সিল থাকোঁতে আমি ফেইলৰ পিছত ফেইলৰ হৈছোঁ। আমি এতিয়া এখন কৰিলেই যে সাংঘাতিক হ'ব এইটো মই নাভাবোঁ, কিন্তু অন্য যিবিলাক সমস্যা এডুকেশ্যনত আছে মই আজি আৰু আলোচনা কৰিব খোজা নাই, কিন্তু অন্য সমস্যা যিহেতু এইখন বিলৰ লগত যুক্ত নহয়, মই বিলৰ ক্ষেত্ৰত এইখিনি কথা ক'লোঁ। কিন্তু বাকী সমস্যাবিলাককো আওকাণ নকৰি শিক্ষা বিভাগটোত এটা পৰ্বত প্ৰমাণ সমস্যা, এই পৰ্বত প্ৰমাণ সমস্যা যি দক্ষতাৰে সমাধা কৰিব লাগিছিল আমাৰ চৰকাৰ বা শিক্ষা বিভাগ, ই ব্যৰ্থ হৈছে বুলি মই অনুভৱ কৰি মোৰ বক্তব্য এইখিনি এমেণ্ডমেণ্টৰ ওপৰত কৈছোঁ। ধন্যবাদ। অনাৰেবল মেম্বাৰ কমলাক্ষ দেৱ পুৰকাষ্ট, আপোনাৰ সংশোধনীকেইটা আনক আৰু তাৰ ওপৰত বক্তব্য দিম। চাউণ্ড
ছাৰ মাননীয় উপাধ্যক্ষ মহোদয় গোটেইকেইটা সংগঠন একেলগে আপুনি কৈ দিব দ্য আসাম স্কুল এডুকেশ্যন বোৰ্ড বিল 2024 উপাধ্যক্ষ মহোদয় বিলত ইমানখিনি কোৱাৰ হেৰিয়াটো নাই কথাটো হৈছে উপাধ্যক্ষ মহোদয় তাতে 6 to 9 আৰু 11-12 অৰ্থাৎ সেৱা আৰু কাউন্সিল এক কৰি কেনে বোৰ্ড বনোৱা হৈছে অধ্যক্ষ মহোদয় এইটো ক্ষেত্ৰত বিলটো যিটো চালোঁ বিলটো ইমানখিনি ক'ব লগা বিলৰ ওপৰত ইমানখিনি নাই যদিও এডুকেশ্যন ডিপাৰ্টমেণ্টৰ কথাটো কোৱা হৈছে অধ্যক্ষ মহোদয় মোৰ এটা ক্লজত হেৰিয়া আছে যে বোৰ্ডটো কনষ্টিটিউট কৰিবৰ কাৰণে তাতে বহুতখিনি মেম্বাৰ লোৱা হৈছে আৰু তাতে আমি দেখা পালোঁ যে 1 প্ৰিন্সিপাল অফ হায়াৰ ছেকেণ্ডেৰী স্কুল 1 হেডমাষ্টাৰ এণ্ড হেডমাষ্টাৰ অফ দ্য হায়াৰ ছেকেণ্ডেৰী স্কুল 1 ৰিপ্ৰেজেণ্টেটিভ লাইক ডেট এনেকুৱা বহুতখিনি হেৰি আছে মোৰ মন্ত্ৰী মহোদয়ৰ ওচৰত এটা অনুৰোধ থাকিব আৰু যে কথাটো হৈছে কি বেংগলী মিডিয়ামৰ বহুতখিনি স্কুল আছে অৰ্থাৎ বৰাকবিলিৰ ফালৰ পৰা যেতিয়া হেডমাষ্টাৰ বা প্ৰিন্সিপালক হেৰি কৰা হয় 1 ৰিপ্ৰেজেণ্টেটিভ লোৱা হয় তেতিয়া যাতে বৰাকবিলিৰ ফালৰ পৰা যাতে এজন যাতে লোৱা হয় যাতে নহ'লে অসমৰ পৰা যাতে বংগবাসীৰ পৰা এজন ৰিপ্ৰেজেণ্টেটিভ যাতে থাকে যাতে এই যিখিনি খেলি মেলি অকণমান হৈ থাকে এইখিনি ক্ষেত্ৰত যাতে তেখেতে কনচাৰ্ণ হয় অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় এটা বস্তু যে আমি যদি এডুকেশ্যন ডিপাৰ্টমেণ্ট বুলি কৈ থাকোঁ তেনেহ'লে এই ডিপাৰ্টমেণ্টটো এনে এটা ডিপাৰ্টমেণ্ট যিটো ডিপাৰ্টমেণ্টত কৰিব লগা বহুতখিনি বস্তু আছে আৰু গভৰ্ণমেণ্টৰ হাইয়েষ্ট ফ'কাছ হৈছে আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট অৰ্থাৎ এটা ৰাজ্য কিমানখিনি আগবাঢ়িছে তাৰ ডেভেলপমেণ্ট যিমানখিনি হৈ থাকে তাতকৈ এটা ডেভেলপমেণ্ট হৈছে যে এডুকেশ্যনৰ ক্ষেত্ৰত আমি কিমানখিনি আগবাঢ়িছোঁ ইটাৰ ওপৰত মেইন প্ৰাইম ফ'কাছটো থাকে অৰ্থাৎ এডুকেশ্যনৰ ওপৰত আমাৰ ৰাজ্যত আমি কিমানখিনি আগবাঢ়িব পাৰিছোঁ আমি ৰাজ্যখন কেনেকুৱা চলি আছে আমাৰ চিন্তাধাৰা চৰ্চা কেনেকুৱা আছে অৰ্থাৎ এডুকেশ্যনৰ ওপৰত গোটেইকেইটা নিৰ্ভৰ কৰে উপাধ্যক্ষ মহোদয় মই যিটো ক'ব লাগিছিলোঁ মোৰ যিটো ক'ব লগা আছিলে উপাধ্যক্ষ মহোদয় মই 2011 পৰা বিধায়ক হৈ আছোঁ আৰু তাৰ আগতে আমি বহুতখিনি বস্তু দেখিছোঁ বহুতখিনি বস্তু আমি জানো যে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অৱস্থাটো কেনেকুৱা আছিলে উপাধ্যক্ষ মহোদয় আমাৰ এনে এটা অৱস্থা আছিলে য'ত নেকি উপাধ্যক্ষ মহোদয় যে 4th গ্ৰেড ষ্টাফ নাই আমাৰ হেডমাষ্টাৰে যাই কেনে ঘণ্টা বজাব লগা হৈছিল এনে এটা পৰিৱেশ আছিলে উপাধ্যক্ষ মহোদয় মানে এনে এটা অৱস্থাত আমি পাইছিলোঁ উপাধ্যক্ষ মহোদয় আমাৰ টিচাৰ নাছিলে আমাৰ স্কুলবোৰৰ টিচাৰ নাছিলে উপাধ্যক্ষ মহোদয় মেক্সিমাম স্কুল এনেকুৱা আছিলে আজি যদি এটাচমেণ্ট হয় কালি এটাচমেণ্ট ৰুদ্ধ কৰা হয় পৰহিকে বেলেগত যাই কিনে এটা এটাচমেণ্ট দিয়া হয় তো এনে এটা বাতাবৰণ আছিলে উপাধ্যক্ষ মহোদয় এই অৱস্থাত যেতিয়া আমি দেখা পালোঁ যে বৰ্তমান গভৰ্ণমেণ্টে আমাৰ বহুতখিনি আমি দেখা পাইছোঁ যে ইতিমধ্যে আমি দেখা পাইছোঁ সেৱা সেতুল পৰ্টেলটো ষ্টাৰ্ট কৰিছে ইতিমধ্যে যে গোটেই টিচাৰ প্ৰথমে টিচাৰ বুলিকে হয়তো বা কিছুমান আন্দোলন বা হেৰি কৰিছিল কিন্তু বৰ্তমান দেখিলে যে নাই আমাৰ 80% 90% এটেণ্ডেঞ্চ হয় এই যিটো এটা পৰিৱেশ সৃষ্টি হৈছে মই ভাবোঁ যে আমাৰ অসমৰ ইতিহাসত এনে এটা বাতাবৰণ এটা সৃষ্টি হৈছে অধ্যক্ষ মহোদয় মই বিশেষকৈ মাননীয় মন্ত্ৰীক মই ধন্যবাদ জনাইছোঁ আমাৰ এনে এটা পৰিৱেশ আছিলে অধ্যক্ষ মহোদয় য'ত নেকি এটা শিক্ষা বুলি ক'ব লগা হয় যেতিয়া শৈক্ষিক এটা বাতাবৰণ যদি ক'ব লগা হয় যদি আমাৰ ইম্প্ৰেশ্যনটো এনেকুৱা আছিলে অসমৰ ইম্প্ৰেশ্যনটো বেয়া আছিলে কিন্তু আজিৰ দিনত আমাৰ ইম্প্ৰেশ্যনটো বহুতখিনি সলনি হৈছে আজিৰ দিনত আমি চাই থাকোঁ হয় আমাৰ কৰিব লগা আছে আমি এনেকুৱা নকওঁ যে এডুকেশ্যন ডিপাৰ্টমেণ্টত আমাৰ কৰিব লগা নাই আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টত আৰু বহুতখিনি কৰিব লগা আছে কিন্তু বৰ্তমান গভৰ্ণমেণ্টে যিটো ফ'কাছ দিছে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ওপৰত এইটো আমি কেতিয়া ভাবিব পৰা নাই আজি প্ৰত্যেকটা স্কুলত 7 কোটিকৈ দিয়াৰ এটা চিন্তা চৰ্চা কৰিছে আজি মিড ডে মিলৰ আগতে কেনেকুৱা আছিল যে মিড ডে মিল কেনেকুৱা হৈছে উপাধ্যক্ষ মহোদয় মই মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিম আজি প্ৰায় 214টা হায়াৰ ছেকেণ্ডেৰী স্কুল কৰা হৈছে হাইস্কুলৰ পৰা হায়াৰ ছেকেণ্ডেৰী স্কুল কৰা হৈছে আজি হাইস্কুলৰ কিছুমান আগতে যোৱাকালি হেডমাষ্টাৰখিনি মোৰ ওচৰত আহিছিল আৰু যে ছাৰৰ লগত লগ ধৰিবৰ কাৰণে সিহঁতৰ আপগ্ৰেডেশ্যন কৰাৰ কাৰণে হয় এইটো পাব লগা আছে ফাইল অলৰেডি গৈছে মই ভাবোঁ যে আমাৰ মন্ত্ৰী মহোদয় এইটোলৈ কনচাৰ্ণ হয় আৰু ইতিমধ্যে আমাৰ আৰু যিখিনি সমস্যা আছে এই সমস্যাখিনি আলোচনা সাপেক্ষে সমাধান কৰিব লাগে আমি পলিটিক্স কৰিম পলিটিকেল থিংকিং আমাৰ থাকিব কিন্তু আমি ভাবোঁ যে এডুকেশ্যনৰ ক্ষেত্ৰত আমাৰ পলিটিক্সৰ চিন্তাধাৰা এৰি কেনে আমি যাতে এনে এটা বাতাবৰণ সৃষ্টি কৰিব লাগে য'ত নেকি আমাৰ কণ ল'ৰা ছোৱালী য'ত নেকি অসমৰ ষ্টুডেণ্ট অসমৰ বিশেষকৈ শিক্ষা ব্যৱস্থাৰ এটা আমূল পৰিৱৰ্তন হয় আমি দেখিছোঁ এই মানসিকতাটো আমাৰ বৰ্তমান চৰকাৰৰ আছে বৰ্তমান চৰকাৰৰ চিন্তাধাৰা বৰ্তমান চৰকাৰৰ মানসিকতা আমি যদি ক'ব লগা হয় কিছুমানে বেয়া পাই যাব আৰু
যে আজিৰ পৰা 20 বছৰ আগতে কি আছিলে, আজিৰ পৰা 25 বছৰ আগতে কি আছিলে, আজিৰ পৰা 30 বছৰ আগতে কি আছিলে। তো মই যদি ক'ব লগা হয় উপাধ্যক্ষ মহোদয়, তেনেহ'লে হয়তো বা বহুতে বেয়া পাই যাব। আমি এইখিনি বস্তু নকওঁ, কিন্তু কথাটো হৈছে কি বৰ্তমান চৰকাৰৰ যিটো কনচাৰ্ণ আছে, মই ভাবোঁ প্ৰত্যেকজন বিধায়কে আমি তাৰ ক্ষেত্ৰত আমি আগবাঢ়ি কেনে আমাৰ সহায় কৰিব লাগে। আজি লাইব্ৰেৰী বনোৱা হৈছে, প্ৰত্যেকটা স্কুলত লাইব্ৰেৰী বনোৱাৰ ক্ষেত্ৰত যিটো এটা চিন্তা চৰ্চা হাতত লৈছে, আমি ভাবোঁ আমাৰ যিখিনি লফুলছ আছে আমি প্ৰত্যেক আলোচনাৰ সাপেক্ষে এই সমাধান কৰি কেনে যাতে এডুকেশ্যনৰ ক্ষেত্ৰত যাতে এটা যুগান্তকাৰী এটা পদক্ষেপ হয় এবং বৰ্তমান গভৰ্ণমেণ্টে যিটো কাম কৰি আছে এইটো ধন্যবাদ জনাই কেনে মোৰ বক্তব্যটো সামৰিলোঁ। নমস্কাৰ, ধন্যবাদ। থেংক ইউ। মাননীয় সদস্য অকল গগৈ ডাঙৰীয়া, আপোনাৰ সংশোধনী প্ৰস্তাৱ গোটেইকেইটা ৰাখি বক্তব্য তাৰ ওপৰত দাঙি ধৰক। উপাধ্যক্ষ ডাঙৰীয়া, এইখন খুব মানে ইম্পৰ্টেণ্ট বিল এখন, কাৰণ ক্লাছ 6ৰ পৰা একেবাৰে 12লৈকে এই গোটেই শৈক্ষিক ব্যৱস্থাটো, তাৰ কিউৰিকুলাম, চিলেবাছ, কোৰ্চ, এক্সামিনেশ্যন, টেক্সট বুক, এই আটাইবিলাকৰ কাম এই বৰ্ডখনৰ হাতত, নতুন বৰ্ডখনৰ হাতত দিয়া হৈছে। এইটো এটা বহুত ডাঙৰ দায়িত্ব, কিন্তু সেই দায়িত্বৰ কাৰণে যিজন মেইন মানুহ নিৰ্বাচন কৰা হ'ব চেয়াৰমেন, সেইজন আকৌ সদায় মন্ত্ৰীবিলাকৰ, যোনজন মন্ত্ৰী হয় যিটো সমষ্টিৰ পৰা, তেওঁলোকৰ ভোটাৰ এজনক আনি বহুৱাই দিয়ে। এতিয়া কাউন্সিলখনত, এই নতুন কাউন্সিলখন হ'ব হায়াৰ ছেকেণ্ডেৰীলৈকে, মানে ক্লাছ 6ৰ পৰা একদম হায়াৰ ছেকেণ্ডেৰীলৈকে, ইমান ডাঙৰ গোটেই শিক্ষাৰ গোটেইখনক নিয়ন্ত্ৰণ কৰিব। তাত আনি যদি নিজৰ স্বাৰ্থৰ কাৰণে নিজৰ সমষ্টিৰ কোনোবা এজন মানুহক, জনা নজনা একাডেমিচিয়ান হওক নহওক, বিষয়টোৰ ওপৰত জনা নজনা মানুহ এজনক পলিটিকেলি আনি বহুৱাই দিয়ে, তেতিয়াহ'লে কেতিয়াও এই ব্যৱস্থাটো ঠিক হ'ব নোৱাৰে। গতিকে মই মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই যিটো প্ৰস্তাৱ উত্থাপন কৰিছে, সেইটোতে গুৰুত্ব দি ক'ব খোজোঁ যে আটাইতকৈ ইম্পৰ্টেঞ্চ দিবলগীয়া বস্তুটো হ'ল যে চেয়াৰমেন, ভাইচ চেয়াৰমেনসকল কোন হ'ব, তেওঁলোকক কেনেকৈ নিৰ্বাচিত কৰা হ'ব। মই ভাবোঁ যে এইটো যিহেতু সঁচাকৈ ইম্পৰ্টেণ্ট বস্তু, গতিকে এই কমিটিখনত মুখ্যমন্ত্ৰী ডাঙৰীয়া, শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু লিডাৰ অফ দ্য অপজিশ্যন, এই তিনিজনৰ থাকিব লাগে যে আচলতে চেয়াৰমেন কোন হ'ব লাগে। আৰু লগত আমাৰ গোটেইকেইখন ভাইচ চেঞ্চেলৰ, গোটেইকেইখন ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰসকল তাত মেম্বাৰ হৈ আটাইবিলাকে মিলি আচলতে চেয়াৰমেনজনক ছিলেক্ট কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যাতে আমাৰ বিদ্যালয় শিক্ষাটো প্ৰকৃত অৰ্থত এটা ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব পাৰে। প্ৰত্যেকে যদি মই কাইলৈ মন্ত্ৰী হ'লোঁ, বেলেগ এজন কাইলৈ মন্ত্ৰী হ'ল, তেওঁলোকৰ নিজৰ অঞ্চলৰ, নিজৰ জনগোষ্ঠীৰ নিজৰ মানুহক আনি তাত আনি সেইটো বহুৱাই দিয়ে, আৰু ইমান ডাঙৰ কাৰবাৰ এটাক যদি তেওঁলোকক চলাবলৈ দিয়ে, তেতিয়াহ'লে কেতিয়াও সেইটো ভাল হৈ থাকিব নোৱাৰে। দ্বিতীয় বস্তুটো হ'ল যে এই বৰ্ডখনৰ হাতৰ পৰা নিয়োগৰ বস্তুটো, এই যে ৰিক্ৰুইটমেণ্ট, তাত কোনোবা এজন বৰ্ডৰ চেয়াৰমেন আহিলে, তেওঁৰ নিজৰ মতে আমুক বিষয়া এজনক বহুৱাই ল'লে, আমুক কৰ্মচাৰী এজনক বহুৱাই ল'লে, এই কাৰবাৰটো একেবাৰে আঁতৰাই দিব লাগে, এওঁলোকক একেবাৰে একাডেমিক কাম কৰিব দিব লাগে। গভৰ্ণমেণ্টে ডাইৰেক্টলি যি নিযুক্তি দিব, গভৰ্ণমেণ্টৰ পিনৰ পৰা নিযুক্তি হ'ব লাগে। তো এই কথাটো আচলতে ইয়াৰ ভিতৰত অন্তৰ্ভুক্ত হ'ব লাগে, তেতিয়াহে আমাৰ এই গোটেই বৰ্ডখনে, এই গোটেই কাউন্সিলখনে প্ৰকৃত অৰ্থত এটা শৈক্ষিক কাম কৰাটো সম্ভৱপৰ হ'ব। নহ'লে কিন্তু এইবিলাক মানে ইমান ডাঙৰ বস্তু, আৰু এনেকুৱা নহয় দেই, একদম আপুনি দেখিব যে ক্লাছ পৰীক্ষাৰ পৰা একেবাৰে হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষালৈকে, মেট্ৰিক পৰীক্ষাৰ পৰা আটাইবিলাক পৰীক্ষাৰ দায়িত্ব দিয়া হৈছে। কোৰ্চ, চিলেবাছ, টেক্সট বুক আটাইবিলাকৰ দায়িত্ব দিয়া হৈছে। তো সেই আটাইবিলাকৰ দায়িত্ব দিয়া মানুহজন, যিজন গুৰি পঠা ধৰে, তেওঁলোক আকৌ ক'ৰবাৰ পৰা আনি বহুৱাই দিয়া কোনোবা এজন মানুহ, তেওঁলোকৰ পলিটিচিয়ানবিলাকৰ সাংগু পাংগু মানুহ এজন। এইটো কেতিয়াও কোৱা উচিত নহয়। প্ৰকৃত অৰ্থত এজন একাডেমিচিয়ানক দি সঁচাকৈ গোটেই অসমৰ মানুহে বুজি পোৱা, জনা যে এজন এনেকুৱা ধৰণৰ একাডেমিচিয়ানক আমি দিছোঁ, যি গোটেই আমাৰ শৈক্ষিক ব্যৱস্থাটো, বিদ্যালয় শিক্ষাটোক আচলতে লিড কৰি লৈ যাব, তেনেকুৱা কৰিব লাগে। দ্বিতীয় কথাটো হ'ল এডুকেশ্যন গোটেই ব্যৱস্থাটোৰ কথাটো চবেই কৈ আছে। আমাৰ এডুকেশ্যন ব্যৱস্থাটো আপুনি চাওক, LP স্কুলত 6টা ক্লাছ বা 5টা ক্লাছ, শিক্ষক আছে এজন বা দুজন। সেইটো কি এডুকেশ্যন ছিষ্টেম হ'ব কওক? এজন বা দুজন শিক্ষকে 6টা ক্লাছ চলাব পাৰে নেকি কওক? তাৰপাছত এটা হলতে, LP স্কুলৰ এটা হলতে এটা দীঘলীয়া ৰুম এটাতে 4টা বা 5টা বা 6টা ক্লাছ, তাতে নেওতাও গাই থাকিব, তাতে অংকও কৰি থাকিব, তাতে সাহিত্যও পঢ়ি থাকিব, কিন্তু বাৰু এডুকেশ্যন হ'ল নেকি কওকচোন?
এইটো কিবা এডুকেশ্যনৰ সঁচাকৈ মিনিমাম কামকেইটাও আমি এতিয়ালৈকে কৰিছোঁনে? বৰ দুৰ্ভাগ্যজনক এডুকেশ্যন ছিষ্টেম এটাৰ মাজেদি আমি আগবাঢ়ি গৈ আছোঁ। দুৰ্ভাগ্যজনক, অত্যন্ত দুৰ্ভাগ্যজনক। আজিকালি ল'ৰা ছোৱালীয়ে জন্ম পাই 2 বছৰৰ পাছতে মোবাইল টিপি আমেৰিকাৰ শিক্ষা ব্যৱস্থা চাই থাকে। আৰু গৈ লৈ আমি যিটো অংগনবাদী কেন্দ্ৰত সোমাব লাগে, কেনেকৈ ল'ৰা ছোৱালীয়ে পঢ়িবগৈ তাত? যিখন LP স্কুলত আমি সোমাওঁগৈ তাত কেনেকৈ ল'ৰা ছোৱালীয়ে পঢ়িব? নেওতা পঢ়াটো স্কুলৰ ভিতৰতে পঢ়ে নেকি? গোটেইখন আমি পঢ়োঁতেতো স্কুলৰ বাহিৰত আমিতো আগতে হেৰিয়া গছৰ তলত পঢ়িছিলোঁ। আমাৰ বৰগছজোপাৰ তলত পঢ়িছিলোগৈ, ডিষ্টাৰ্ব নহৈছিলে। এতিয়া ফিল্ড চিল নাই নহয়, একদম অৱস্থা বেয়া। শিক্ষা ব্যৱস্থাটো ভাল কৰিবলৈ কোনো ধান্দা চান্দা নাই। এই চৰকাৰে কোনো ধৰণৰ ধান্দা চান্দা নাই সেইবিলাকক লৈ। খালি অকল পলিটিক্স, হিন্দু মুছলমান এইটোৱে কৰি থকাটোৱে এই চৰকাৰখনৰ কাম, বেলেগ কাম নাই আৰু এখন চৰকাৰ। অখিল গগৈ অধ্যক্ষ ডাঙৰীয়া, মোৰ শেষৰ কথাটো হ'ল, এতিয়া যিবিলাক কণ্টেকচুৱেল টিচাৰ, তাত গৈ বহি লওক আপুনি। কথাটো সঁচাই কৈছে, অলপ মনে মনে থ'ব। টাইম শেষ হৈছে, তাইৰ টাইম শেষ হৈছে, সোনকালে শেষ কৰক। আপুনি তাত গৈ বহি লওক, তাৰ পৰা কেলে চিঞৰি আছে? প্লিজ শেষ হ'ব হৈছে আৰু তেওঁৰ টাইম শেষ হৈছে আৰু। উপাধ্যক্ষ ডাঙৰীয়া, শেষত এই যিবিলাক আমাৰ কণ্টেকচুৱেল টিচাৰ, তেওঁলোকক নিয়মীয়াকৰণ কৰিবলৈ লৈছে, নিয়মীয়া কৰিছে, কিন্তু দৰমহাটো কমাই দিছে। এইটো কেনেকুৱা কথা? এইটো একেবাৰে শিক্ষকসকলৰ প্ৰতি অপমান, আৰু তেখেতসকলক কামৰ পৰা বিতাড়িত কৰি আন্দোলনলৈ যোৱা, কাম বায়া কৰা, এইটোৰ কাৰণে উৎসাহিত কৰিছে। এইটো একদম বন্ধ কৰিব লাগে। থেংক ইউ। আৰু ভেঞ্চাৰ স্কুলবিলাক একেবাৰে চৰকাৰীকৰণ, নিয়মীয়াকৰণ কৰাটো যে বন্ধ কৰি দিছে তাৰ টিচাৰবিলাকক, সেইটো উঠাই লৈ ভেঞ্চাৰ স্কুলৰ যিবিলাক টিচাৰ, তেওঁলোককো আকৌ নিয়মীয়াকৰণ কৰাৰ কাৰণে, প্ৰভিজনটো খুলিবৰ কাৰণে, আইন সংশোধন কৰিবৰ কাৰণে মই দাবী জনাইছোঁ। ধন্যবাদ, এইখিনি কথাই ক'লোঁ। ধন্যবাদ। হ'ব। অনাৰেবল মেম্বাৰ ডক্টৰ আসিফ নাজাৰ, 3-4 মিনিটত আপোনাৰ মেইন কথাখিনি কৈ দিব। মাননীয় উপাধ্যক্ষ মহোদয়, আছাম স্কুল এডুকেশ্যন বোৰ্ড বিল 2024 4 নং পৃষ্ঠাৰ 5 কনষ্টিটিউশ্যন অফ দ্য বোৰ্ড শিতানত কপ্টেড যিবোৰ মেম্বাৰ আছে, এই মেম্বাৰৰ ক্ষেত্ৰত বিশিষ্ট শিক্ষকসকলক সদস্য সংখ্যা 3 পৰা 5 কৰিব লাগে। মাননীয় উপাধ্যক্ষ মহোদয়, শিক্ষা জাতিৰ মেৰুদণ্ড স্বৰূপ নেশ্যনেল ক্ষেত্ৰত ক'বলৈ গ'লে নেলছন মাণ্ডেলাই কৈছিলে, এডুকেশ্যন ইজ দ্য পাৱাৰফুল ৱেপন হুইচ উই কেন ইউজ টু চেঞ্জ দ্য ৱৰ্ল্ড। কিন্তু দুৰ্ভাগ্যজনক বিষয়টো হৈছে, যিমানেই চৰকাৰে ডাক ঢোল বজাও নহওক কিয়, শিক্ষাৰ ক্ষেত্ৰত আমাৰ ৰাজ্যখনৰ পশ্চপদতাৰ কথা কোনেও নুই কৰিব নোৱাৰে। মাননীয় উপাধ্যক্ষ মহোদয়, পণ্ডিতসকলে কোৱাৰ দৰে কোনো এটা জাতি ধ্বংস কৰিবলৈ হ'লে তাৰ দুৰ্বল শিক্ষা ব্যৱস্থা বা আহ্বাপূৰ্ণ পৰীক্ষাৰ পদ্ধতিয়ে যথেষ্ট। চৰকাৰে পৰীক্ষাসমূহৰ ক্ষেত্ৰত নকল বা প্ৰশ্ন কাকত ফাদিল কৰাৰ যি আইন ওলাইছিল, তাৰ পিছতো যোৱাবাৰৰ দৰে এইবাৰো মেট্ৰিক বা উচ্চতৰ মাধ্যমিক পৰীক্ষা 1 ঘণ্টা নেযাওঁতেই প্ৰশ্ন কাকত ফাদিল হ'ল। আকৌ কোনো পৰীক্ষাত নিৰ্দিষ্ট বিষয়ৰ সলনি বেলেগ বিষয়ৰ প্ৰশ্ন উত্থাপন হৈছে। ছাত্ৰ ছাত্ৰীৰ জীৱনৰ গুৰুত্বপূৰ্ণ পৰীক্ষাৰ সময় যদি এখন চৰকাৰে সুচাৰুৰূপে পালন কৰিব নোৱাৰে, এই চৰকাৰৰ পৰা আমি শিক্ষা বিকাশৰ নামত ৰাজ্যভিক আৰু কি আশা কৰিব পাৰোঁ? মাননীয় উপাধ্যক্ষ মহোদয়, মানৱতাৰ কথা বৰকৈ কোৱা এই চৰকাৰখনে যিবোৰ ভেঞ্চাৰ স্কুল আছে, তাৰ প্ৰাদেশিকৰণৰ কথা কেতিয়াও নকয়। মানৱ সম্পদ দিয়া এই শিক্ষকসকলৰ অৱস্থা কি হ'ব, এইখন চৰকাৰে এই শিক্ষকসকলৰ কথা ভাবিছেনে? মাননীয় উপাধ্যক্ষ মহোদয়, অসমৰ প্ৰাদেশিকৃত মহাবিদ্যালয়সমূহত নন চেংচন পদত বহুত কলেজৰ টিচাৰ আছে। যদি কিবা আলোচনা কৰিব আছে, লবিত গৈ পেলাই কৰক। বহুত কলেজৰ টিচাৰ আছে। প্লিজ। চৰকাৰে এটা কাট অফ ডেট দিছিলে, কিন্তু তাৰ বেছি সংখ্যক পদ নিয়মীয়া কৰা হৈছে যদিও একে সময়তে জইন কৰা 83টা কলেজ টিচাৰক এতিয়াও ন্যায় দিয়া হোৱা নাই। এই ক্ষেত্ৰত যি পেটিশ্যন কমিটি আছে, পেটিশ্যন কমিটিয়ে চৰকাৰক বাৰে বাৰে ৰিমাইণ্ডাৰ দিয়াৰ পিছত DHE উক্ত কলেজ টিচাৰসকলক ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে দিছিলে। 1.5 বছৰ অতিক্ৰম হ'ল মাননীয় উপাধ্যক্ষ মহোদয়, কিন্তু এতিয়ালৈকে সেই টিচাৰসকলৰ কোনো ব্যৱস্থা হোৱা নাই। মাননীয় উপাধ্যক্ষ মহোদয়, চৰকাৰে খবৰ ৰাখিছেনে 2004 বা তাৰ আগতে যিসকল শিক্ষক আছিলে, তেখেতসকলে বহুতেই বিনা বেতনত
কাম কৰি পেলাই অৱসৰ গ্ৰহণ কৰিলে, কিন্তু তেখেতসকলৰ কোনো ব্যৱস্থা চৰকাৰে নকৰিলে। মাননীয় উপাধ্যক্ষ মহোদয়, অসম টেট শিক্ষাত যিসকল শিক্ষক নিযুক্তি পাইছে, যিমান শিক্ষক নিযুক্তি পাইছে, তাৰপিছতো যিবোৰ প্ৰাথমিক বিদ্যালয় আছে সেইবোৰত শিক্ষকৰ অভাৱ। কিছুমান শিক্ষকে বাৰে বাৰে নিযুক্তি পাই আছে, যেনেকৈ কেতিয়াবা যদি নিম্ন প্ৰাথমিকত, কেতিয়াবা উচ্চ প্ৰাথমিকত আৰু কেতিয়াবা উচ্চ মাধ্যমিক বিদ্যালয়ত ঠিকাভিত্তিক যিসকল শিক্ষক আছে সিহঁতে নিযুক্তি পোৱাৰ পিছত যেতিয়া সিহঁতৰ পদটো নিয়মীয়া হৈ যায় তেতিয়া উপাধ্যক্ষ মহোদয়, এইটো কাটমোচনৰ ডিছকাশ্যন নে এমেণ্ডমেণ্ট? এইটো এডুকেশ্যনৰ ওপৰত যিটো এমেণ্ডমেণ্ট দিছে, লগতে এমেণ্ডমেণ্টৰ কথা পাতক। এটা গোটেই ডিপাৰ্টমেণ্টৰ গোটেই হেৰি ডিছকাশ্যন চলি আছে। নাই, এমেণ্ডমেণ্টৰ লগতে আমাৰ 2 ঘণ্টা BSCত আলোচনা কৰি আছিলে, 2 hours ডিছকাশ্যন কৰিব। নাই, অনাৰেবল মিনিষ্টাৰ, প্লিজ বিলখনৰ ওপৰত এক মিনিট প্লিজ। BSCত আলোচনা হৈছিলে যে এডুকেশ্যনৰ ওপৰত 2 hours ডিছকাশ্যন হ'ব। গতিকে এমেণ্ডমেণ্টটো অনাৰ লগে লগে তেখেতসকলক ক'বলৈ সুবিধা দিয়া হৈছে যাতে একেলগে কামটো হয়। হোল এডুকেশ্যনৰ ওপৰত ক'ব দিছে। নাই, এডুকেশ্যনৰ নাই, মাননীয় মন্ত্ৰী মহোদয়, আমাৰ BSC মিটিঙত 2 hours ডিছকাশ্যনৰ কাৰণে আমি সেইটো লৈছিলোঁ ডিচিশ্যন। এতিয়া এমেণ্ডমেণ্টৰ লগতে আমি আলোচনা কৰিব সময়টো দি দিছোঁ, আমাৰ সময়টো কম লাগিব এইটো কাৰণে। গতিকে সেইটোত কোনো অসুবিধা নাই। হি ইজ ডুইং ৰাইট থিং। প্লিজ ঠিকাভিত্তিক শিক্ষক নিযুক্তি দিয়াৰ পিছত তেওঁলোকক পুনৰ আপুনি কোৱা সময়টো ডিষ্টাৰ্ব কৰা নাই, তেখেতক কিয় কৰিছে? আন বিদ্যালয়ত লৈ যোৱাৰ ফলত উক্ত বিদ্যালয়ত পুনৰ শিক্ষকৰ অভাৱ হৈছে। এনেকৈ দিয়া নিয়া কৰি থাকোঁতে কিছুমান বিদ্যালয়ত শিক্ষক বাঢ়ি গৈছে আৰু কিছুমান বিদ্যালয়ত মাত্ৰ 1 বা 2জন শিক্ষকহে আছে। মাননীয় উপাধ্যক্ষ মহোদয়, ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক দিয়াৰ কথা আছিল, কিন্তু এতিয়ালৈকে সেই কাম কাৰ্যকৰী হৈ উঠা নাই। মাননীয় উপাধ্যক্ষ মহোদয়, শিক্ষকসকলে অশৈক্ষিক যিবোৰ দায়িত্ব, NRCৰ কাম, ইলেকশ্যন ডিউটি, এইবোৰৰ পৰা শিক্ষকসকলক ৰেহাই দিব লাগে। মাননীয় উপাধ্যক্ষ মহোদয়, এমালগেমেশ্যন প্ৰক্ৰিয়াৰে চৰকাৰী বিদ্যালয়ৰ সংখ্যা হ্ৰাস কৰাৰ এক অঘোষিত প্ৰতিযোগিতা যেন চৰকাৰখনে ব্ৰতী হৈছে। 2021-22 বৰ্ষত এই চৰকাৰে 308খন LP স্কুল, 308খন ME স্কুল, 650খন হাইস্কুল এমালগেমেশ্যন কৰি পেলাই 631খন বিদ্যালয় হ্ৰাস কৰিছে। তাৰপিছতে 2022-23 বৰ্ষত 653খন বিদ্যালয় এমালগেমেশ্যন কৰি পেলাই 524খন বিদ্যালয় বিলুপ্ত কৰিছে। ইয়াৰ পিছত 2023-24 চনত 1112খন বিদ্যালয় এমালগেমেশ্যন কৰি পেলাই 868খন বিদ্যালয় হ্ৰাস কৰিছে। কিন্তু হাৰৰ সংখ্যা বাঢ়িছে, কিন্তু তাৰ তুলনাত এটাও নতুন বিদ্যালয় হোৱা নাই। মাননীয় উপাধ্যক্ষ মহোদয়, প্ৰতি বছৰে গুণোৎসৱৰ যোগেদি ৰাজ্যখনৰ যিমান শিক্ষানুষ্ঠান আছে সেইবোৰৰ এক মূল্যায়ন দাঙি ধৰে, কিন্তু আচৰিত কথা হ'ল এজন শিক্ষক থকা টিচাৰ এখন বিদ্যালয়ত এতিয়াও আছে। বহুত বিদ্যালয় পাব য'ত এতিয়াও মাত্ৰ এজনহে টিচাৰ আছে। আজিৰ দিনতো ৰাজ্যখনত বয়জ টয়লেটৰ নামত বয়জ টয়লেট নথকা বিদ্যালয়ৰ সংখ্যা 1747খন, গাৰ্লছ টয়লেট নথকা বিদ্যালয়ৰ সংখ্যা 741খন, ড্ৰিংকিং ৱাটাৰ নথকা বিদ্যালয়ৰ সংখ্যা 735খন, দিব্যাংগ ৰেম নথকা বিদ্যালয়ৰ সংখ্যা 1460খন, বিজুলী যোগান নধৰা বিদ্যালয়ৰ সংখ্যা হ'ল 590খন, ছ'লাৰ লাইট নথকা বিদ্যালয়ৰ সংখ্যা 30খন, বাউণ্ডাৰী ৱাল নথকা বিদ্যালয়ৰ সংখ্যা 21430খন, প্লেগ্ৰাউণ্ড নথকা বিদ্যালয়ৰ সংখ্যা 14393খন, লাইব্ৰেৰী নথকা বিদ্যালয়ৰ সংখ্যা 5567খন, বুক বেংক নথকা বিদ্যালয়ৰ সংখ্যা 601খন। গতিকে নিশকটীয়া আন্তঃগাঁথনি আৰু শিক্ষকৰ অভাৱৰ পিছতো এই গুণোৎসৱৰ ভেকু বানোৱা যি কৰি আছে তাৰ প্ৰতি মাননীয় মন্ত্ৰী মহোদয়ে অলপ অৱগত হয়নে নাই, বা মাননীয় মন্ত্ৰী মহোদয়ে এইবোৰ মই দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। থেংক ইউ। অনাৰেবল মেম্বাৰ জাকিৰ হুছেইন সিকদাৰ এবচেণ্ট। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, যদিও বিভিন্ন শিক্ষাৰ বিভিন্ন বিষয়ৰ ওপৰত মাননীয় সদস্যসকলে বক্তব্য ৰাখিছে,
কিন্তু বিলখন পাছ কৰিব লাগিব মই বিলৰ যিখিনি সংশোধনী আছে সেই সংশোধনীৰ ওপৰতে মূলত ফ'কাছ কৰি কথা কেইটামান ক'ব বিচাৰিছোঁ ইতিমধ্যে আমি জানো যে নেশ্যনেল এডুকেশ্যন পলিচি 2020 আমি ইমপ্লিমেণ্ট কৰিছোঁ আৰু আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড পূৰ্বৰ সেৱা আৰু হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল এই দুইখনক একেলগ কৰি এখন বোৰ্ড গঠন কৰাৰ কাৰণে এই বিলখন অনা হৈছে NEP মতে যিখিনি বিদ্যালয় শিক্ষাত পৰিৱৰ্তন আহিছে তাৰ কাৰণে মই কেইটামান কথা মাননীয় সদস্যসকলক জনাই দিব বিচাৰোঁ যে পূৰ্বে আমাৰ যি ষ্টেট কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড ট্ৰেইনিং আছিল যাক আমি SCERT বুলি কওঁ এই SCERTয়ে প্ৰাইমেৰী এডুকেশ্যন মানে এলিমেণ্টাৰী এডুকেশ্যন আপাৰ লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী অৰ্থাৎ ক্লাছ 8লৈকে ছাত্ৰ ছাত্ৰীৰ সকলো কাৰিকুলাম তেওঁলোকৰ টেক্সট বুক তেওঁলোকৰ বিদ্যায়তনিক কথা বতৰা এইখিনি SCERTয়ে চাইছিলে কিন্তু NEP 2020 হোৱাৰ পাছত এই SCERTৰ কামৰ পৰিসৰটো বঢ়াই ইয়াক ক্লাছ 12লৈকে লৈ যোৱা হৈছে পূৰ্বে ক্লাছ 9-10ৰ পাঠ্যপুথি প্ৰণয়ন তাৰ প্ৰস্তুত এইটো সেৱাই কৰিছিল 11-12ৰ পাঠ্যপুথি একাডেমিক কামখিনি আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে কৰিছিল কিন্তু NEP হোৱাৰ পাছত এতিয়া এই কামখিনি আৰু সেৱাৰ দায়িত্বত নাথাকে বা আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলত নাথাকে এই একাডেমিক কাম কাজখিনি কাৰিকুলাম প্ৰস্তুত কৰা এইখিনি সম্পূৰ্ণৰূপে SCERTৰ অধীনলৈ যাব আৰু NCERTয়ে যি গাইডলাইন দিয়ে যি কাৰিকুলাম দিয়ে সেই টেক্সট বুকে আমাৰ বিদ্যালয়তো বৰ্তমান চলে গতিকে এতিয়া আমাৰ যিখন আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড হ'ব এই বোৰ্ডখনৰ হাতত কোনো একাডেমিক দায়িত্ব নাথাকে এই বোৰ্ডখনে সিলেবাছ প্ৰস্তুত নকৰে এই বোৰ্ডখনে কাৰিকুলাম প্ৰস্তুত নকৰে এই কাম কাজখিনি কৰিব SCERTয়ে দ্বিতীয় কথাটো হ'ল যে বিদ্যালয়সমূহৰ মানদণ্ড উন্নত হ'ব লাগে আৰু মানদণ্ডক এটা নিৰবিচ্ছিন্ন প্ৰক্ৰিয়াৰ মাজত নিৰীক্ষণ কৰিব লাগে আমাৰ উচ্চ শিক্ষাত নেশ্যনেল এছেছমেণ্ট এণ্ড এক্ৰিডিটেশ্যন কাউন্সিল আছে NAAC বুলি আমি কওঁ UGCৰ অধীনত NAACে মহাবিদ্যালয়সমূহৰ গ্ৰেডিং কৰে মহাবিদ্যালয়সমূহৰ তেওঁলোকৰ একাডেমিক ইনফ্ৰাষ্ট্ৰাকচাৰ সকলোবিলাকৰ ওপৰত এছেছমেণ্ট কৰি তেওঁলোকৰ এক্ৰিডিটেশ্যনটো NAACে কৰে একেধৰণে NEPৰ অধীনত প্ৰস্তাৱ কৰা হৈছে প্ৰত্যেকখন ৰাজ্যত এখন ষ্টেট স্কুল এডুকেশ্যন অথৰিটি এটা থাকিব যি ষ্টেট SSSA এই SSSA বিদ্যালয়সমূহৰ যি গুণগত দিশ মানদণ্ড তাৰ যিখিনি আন্তঃগাঁথনি থাকিব লাগে পৰিচালনাৰ ক্ষেত্ৰত যিখিনি নীতি নিয়ম তেওঁলোকে পালন কৰিব লাগে ইয়াৰ ওপৰত এছেছমেণ্ট কৰিব অৰ্থাৎ বিদ্যালয় এখনৰ কোৱালিটি কণ্ট্ৰল কৰাৰ ক্ষেত্ৰতো সেৱাৰ যি কি কয় এতিয়া যিখন নতুনকৈ ষ্টেট কি কয় স্কুল এডুকেশ্যন বোৰ্ড গঠন কৰা হ'ব এই বোৰ্ডখনৰ তাতো কোনো ৰোল নাথাকে সেইটো SSSA কৰিব তেতিয়াহ'লে এই বোৰ্ডখনৰ মূল দায়িত্বটো কি হ'ব এই বোৰ্ডখনৰ মূল দায়িত্বটো হ'ব পৰীক্ষা অনুষ্ঠিত কৰা আৰু চাৰ্টিফিকেট প্ৰদান কৰা যিটো মূলতঃ এটা প্ৰশাসনিক কাম কাজ ইয়াতে সংশোধনী প্ৰস্তাৱ দিয়া হৈছে যে তেওঁ ভাইচ চেঞ্চেলৰ এজন ইয়াৰে চেয়াৰমেন হ'ব লাগে বা ইকুইভেলেণ্ট আৰু তেওঁ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম হ'ব লাগে কি কাৰণে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম বুলিটো অনা হৈছে মই প্ৰসংগত ক'ব বিচাৰোঁ যে আমাৰ সেৱাত এতিয়ালৈকে 24জন চেয়াৰমেন হৈছে কোনোদিনে আমাৰ কোনো ভাইচ চেয়াৰমেন ভাইচ চেঞ্চেলৰ কোনো ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ বা ৰিটায়াৰ্ড ভাইচ চেঞ্চেলৰ আমাৰ সেৱাৰ চেয়াৰমেন কোনোদিনে হোৱা নাই প্ৰফেচাৰ হৈছে আৰু সৰহসংখ্যকে হৈছে আসাম এডুকেশ্যন ছাৰ্ভিচ আসাম চিভিল ছাৰ্ভিচ আৰু IAS বিষয়া তেওঁলোকে ইয়াত চেয়াৰমেন হৈছে মাজত যোৱা বছৰ পৰীক্ষা যেতিয়া লৈ পেলাই কিছু বিতৰ্কৰ সৃষ্টি হৈছিল এছাম সংবাদ মাধ্যমে অহৰ্নিশে বাতৰি পৰিৱেশন কৰিছিল যে এজন অনা অসমীয়া বহিৰাগত চেয়াৰমেনৰ দ্বাৰা সেৱা পৰিচালনা কৰাৰ কাৰণে এইটো হৈছে যিটো আচলতে সম্পূৰ্ণৰূপে এটা অপপ্ৰচাৰ আছিল
ৰমেশ চান্দ জৈনকে এজন অনা অসমীয়া বহিৰাগত বুলি উল্লেখ কৰা হৈছে কিন্তু ৰমেশ চান্দ জৈন কোন হয় চিনি নোপোৱাকৈ নজনাকৈ এই অভিযোগ আনিছিল ৰমেশ চান্দ জৈন এজন অসম সন্তান ৰমেশ চান্দ জৈন নলবাৰীত জন্মগ্ৰহণ কৰা ৰমেশ চান্দ জৈন নলবাৰীৰ এখন দেৱীৰাম পাঠশালা অসমীয়া মাধ্যমৰ বিদ্যালয়ত তেওঁ পঢ়ি পেলাই অসমীয়া মাধ্যমত তেওঁ মেট্ৰিক পাছ কৰা এজন ব্যক্তি যিজন IAS বিষয়া হৈছে আৰু সেই ব্যক্তিজনক একাংশই প্ৰচাৰ চলাইছে অনা অসমীয়া বহিৰাগত এজনৰ হাতত সেৱাটো এৰা হৈছে ই অতি দুখজনক কথা ইয়াত আমাক প্ৰশাসনিকভাৱে মই যদি পূৰ্বৰ আপোনাৰ চেয়াৰমেনসকলৰ নামো যদি মই গাই দিওঁ এই গোটেই চেয়াৰমেনসকলৰ ভিতৰত কেইবাগৰাকী IAS অফিচাৰ আছিলে কেইবাগৰাকী ACS বিষয়া আছিলে কেইবাগৰাকী AES বিষয়া আছিলে আৰু তেওঁলোকে সুকলমে কাৰ্যনিৰ্বাহ কৰি সেৱাক আজি ভাৰতবৰ্ষৰ ভিতৰত মই পুনৰবাৰ কৈছোঁ সেৱাক আজি ভাৰতবৰ্ষৰ ভিতৰত বিভিন্ন ৰাজ্যৰ ভিতৰত এটা আগশাৰীৰ বহু ক্ষেত্ৰত প্ৰথম স্থান লাভ কৰা এটা এডুকেশ্যন বোৰ্ড হিচাপে সেৱাক তেওঁলোকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে আমি এতিয়া NEPৰ কাৰণে আমি দুইখন বোৰ্ডক একেলগ কৰিম ক'ত সফলতা আছে এইটোও মই জনাই দিব বিচাৰোঁ সেৱাই 1964 চনৰ পৰা এতিয়ালৈকে আমাৰ সেৱাত যিমান পৰীক্ষা হৈ গ'ল সকলো নথি পত্ৰৰ ডিজিটাইজেশ্যন সাকসেসফুলি সেৱাই সম্পূৰ্ণ কৰিছে সেৱা ভাৰতবৰ্ষৰ একমাত্ৰ স্কুল এডুকেশ্যন বোৰ্ড যিটো বোৰ্ডে মোবাইল এপ দিছে যিটো মোবাইল এপত 2016 চনৰ পৰা যিকোনো আপোনাৰ পৰীক্ষাৰ কি কয় মেট্ৰিক পৰীক্ষাৰ আপোনাৰ মাৰ্কশ্বিট আপোনাৰ চাৰ্টিফিকেট ডুপ্লিকেট উলিয়াবলৈ অফিচলৈ যাব নালাগে এপৰ পৰা আপুনি ডাউনলোড কৰিব পাৰে এই ক্ষেত্ৰত সেৱা ভাৰতবৰ্ষৰ একমাত্ৰ এপৰ জৰিয়তে ৰিজাল্ট সবেই দিছে এপৰ জৰিয়তে ৰিজাল্ট সবেই দিছে কিন্তু পুৰণি হৈ যোৱা পৰীক্ষাবিলাকৰ ডকুমেণ্ট ডাউনলোড কৰাৰ ব্যৱস্থা দিয়াটো সেৱা হ'ল একমাত্ৰ সংস্থা সেৱাই একাডেমিকেলিও খুব ভাল কাম কৰি গৈছে আজিকালি স্পোকেন ইংলিছৰ কাৰণে 10 নম্বৰৰ পৰীক্ষা লোৱা হয় স্পোকেন ইংলিছৰ কাৰণে সেৱাই নিজস্ব এপ দিছে যিটো গুগলত মাজে মাজে দেখুৱাই থাকে যে ৱৰ্ল্ডৰ টপ 10 ফ্ৰী এডুকেশ্যন এপৰ ভিতৰত সেৱাৰ স্পোকেন ইংলিছ এপটো তাত অন্তৰ্ভুক্ত হৈ পৰে আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল সফলতাৰে তেওঁলোকে দৰ্পণ ডিজিটেল পৰ্টেলৰ জৰিয়তে তেওঁলোকে চেন্ট্ৰেলাইজড এডমিশনৰ ব্যৱস্থা কৰিছে আৰু তেওঁলোকেও গোটেই কাউন্সিলখন সম্পূৰ্ণৰূপে ডিজিটাইজ কৰি পেলাইছে গতিকে আমাৰ এই দুইটাই খুব সফলতাৰে কাম কৰিছে আৰু আমি জনা উচিত ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ পৰীক্ষা বিভিন্ন সংস্থাই পাতিব লগা হয় আমাৰ JEE পাতিব লাগে NEET পাতিব লাগে আৰু ইয়াৰ কাৰণে এটা নেশ্যনেল পৰীক্ষাৰ কাৰণে এটা এজেন্সি লাগে যিটোক আমি নেশ্যনেল টেষ্টিং এজেন্সি বুলি কওঁ NTA হ'ল এটা নেশ্যনেল বোৰ্ড যিখন বোৰ্ডে অন্য বিভিন্ন পৰীক্ষাবিলাক পাতে আমাৰ ষ্টেটৰ কাৰণে বেলেগ NTA জাতীয় কোনো এজেন্সি আমাৰ নাই কাৰণে আমি সেৱাক সেই দায়িত্বখিনি দিওঁ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট পৰীক্ষা পুলিচৰ ৰিক্ৰুটমেণ্ট পৰীক্ষা সেৱাই অতি সফলতাৰে তেওঁলোকে পালন কৰিবলৈ সক্ষম হৈছে ইয়াৰ কাৰণে আমি সেৱাক ধন্যবাদ জনাব লাগে আৰু সেই সেৱা আৰু আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল মাৰ্জ হ'ব ভাইচ চেঞ্চেলৰ ৰিটায়াৰ্ড ভাইচ চেঞ্চেলৰ এজন দিব লাগে বুলি কৈছে সেৱাৰ চেয়াৰমেনজনৰ বয়সৰ ঊৰ্ধ্ব সীমাৰ কথা ক'তো আগৰ একখনত উল্লেখ নাছিলে সভাপতি মহোদয় আমি কোৱা নাই আমি কৈছোঁ চাৰ্চ কমিটি কৰি হেডেড বাই ভাইচ চেঞ্চেলৰ অৰ মোক ক'বলৈ আপুনি বহক ৰিপ্লাইটো কমপ্লিট কৰিব লেট হিম কমপ্লিট দ্য ৰিপ্লাই আপুনি যেতিয়া উইথড্ৰ কৰা আমাৰ কিবা থাকিলে এমেণ্ডমেণ্টটো চাওক নাথিং উইল গো এণ্ড ৰেকৰ্ড প্লিজ সিট ডাউন গতিকে ইয়াক যি ৰেষ্ট্ৰিক্ট কৰিব বিচৰা হৈছে যে সেৱাৰ চেয়াৰমেনজন IASৰ পৰাও আহিব পাৰে ACSৰ পৰাও আহিব পাৰে একাডেমিক ফিল্ডৰ পৰাও আহিব পাৰে আমি আপোনালোকে ৰেষ্ট্ৰিক্ট কৰিব বিচাৰিছে আমি ৰেষ্ট্ৰিক্ট কৰিব বিচৰা নাই আমাৰ আপোনাৰ এমেণ্ডমেণ্টটো গ্ৰহণ কৰা নাই মই এমেণ্ডমেণ্টটো চাইছোঁ এমেণ্ডমেণ্টটো আপোনালোকে ইয়াত লিখিছে এমেণ্ডমেণ্টটো মই গ্ৰহণ নকৰোঁ কাৰণ আপোনালোকে এইটো ৰেষ্ট্ৰিক্ট কৰিব বিচাৰিছে আমি গভৰ্ণমেণ্টৰ হাততে বিষয়টো থাকিব অখিল গগৈ ডাঙৰীয়া প্লিজ দ্বিতীয়টো এমেণ্ডমেণ্টলৈ আহোঁ ক্লজ 5তে
যে ইয়াতে এমেণ্ডমেণ্ট দিছে ডাইৰেক্টৰ অফ মাইনৰিটি ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট এণ্ড ডাইৰেক্টৰ অফ চৰ এৰিয়া ডেভেলপমেণ্ট আৰু বিধানসভাৰ 3জন সদস্যক এই বৰ্ডৰ মেম্বাৰ কৰিব লাগে বৰ্ডৰ মেম্বাৰ কৰাৰ ক্ষেত্ৰত আমাৰ ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন নিশ্চিতভাৱে ইয়াত বৰ্ডৰ মেম্বাৰ থাকিব ডাইৰেক্টৰ অফ বডো এণ্ড আদাৰ ট্ৰাইবেল লেংগুৱেজেছ নিশ্চিতভাৱে ইয়াত মেম্বাৰ হিচাপে থাকিব কাৰণ তেওঁলোকে শিক্ষাৰ লগত জড়িত মিডিয়ামৰ লগত জড়িত বড়ো মিডিয়াম আৰু অন্যান্য ট্ৰাইবেল লেংগুৱেজ মিডিয়ামবিলাকৰ লগত তেওঁলোক জড়িত টি ৱেলফেয়াৰ বৰ্ডকো ৰখা হৈছে এইকাৰণে ৰখা হৈছে যে টি ৱেলফেয়াৰ বৰ্ড ডাইৰেক্টলি তেওঁলোকে টি গাৰ্ডেন মডেল স্কুলৰ লগত জড়িত যিহেতু ডাইৰেক্টৰেট অফ মাইনৰিটি ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট আৰু ডাইৰেক্টৰ অফ চৰ এৰিয়া ডেভেলপমেণ্ট ডাইৰেক্টলি কোনো স্কুলৰ লগত জড়িত নহয় সেইকাৰণে তেওঁলোকক আমি ইয়াতে মেম্বাৰ হিচাপে ৰখা নাই বা ৰখাৰ প্ৰাসংগিকতাটো অহা নাই আৰু যেহেতু ই এটা পৰীক্ষা পাতা অনুষ্ঠান ই এটা পৰীক্ষা পাতা বৰ্ড গতিকে ইয়াত মই ভাবোঁ যে বিধায়কসকল আমি ইয়াত মেম্বাৰ হিচাপে থকাটো উচিত কথা নহয় সেই এমেণ্ডমেণ্টটো মই গ্ৰহণ কৰা নাই ইয়াৰ পাছত ক্লজ নাম্বাৰ 6ত যিটো পূৰ্বৰ দৰে আমাৰ গভৰ্ণমেণ্ট মানে কি গভৰ্ণমেণ্ট ইজ এ কালেক্টিভ উইজডম ইট ইজ এ চিষ্টেম ইট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ সেই প্ৰচেছে গভৰ্ণমেণ্টে ইয়াৰ চেয়াৰমেনৰ নমিনেশ্যন কৰে আৰু সেই ব্যৱস্থা আমি তেনেধৰণে ৰাখিব বিচাৰিছোঁ ইউনিভাৰ্চিটিৰ কথাটো বেলেগ কাৰণ ইউনিভাৰ্চিটিৰ লগত একাডেমিক কথা বতৰা জড়িত হৈ থাকে সেইকাৰণে ইউনিভাৰ্চিটিৰ পেটাৰ্ণত 3 মেম্বাৰ চাৰ্চ কমিটি আমি ইয়াত গঠন কৰাৰ প্ৰয়োজনীয়তা অনুভৱ কৰা নাই বয়সৰ ঊৰ্ধ্বসীমা 70 ৰাখিছোঁ কাৰণ আজিকালি মানুহৰ লাইফ এক্সপেক্টেঞ্চি বাঢ়িছে আমাৰ আমাৰ যিসকল প্ৰফেচাৰ তেওঁলোকৰ বয়সৰ ঊৰ্ধ্বসীমা 65লৈকে বঢ়াই দিয়া হৈছে গতিকে কোনো ৰিটায়াৰ্ড ব্যক্তিক আপোনালোকৰ পৰামৰ্শ মতে যদি কেতিয়াবা কোনোবা ৰিটায়াৰ্ড ভিচিও আহে তেখেতক এই 70 ইয়াৰ্ছলৈকে এক্সটেনশ্যনটো লাগিব গতিকে 70 ইয়াৰ্ছ আমি ৰাখিছোঁ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই এটা প্ৰস্তাৱ দিছে আমি লিখিছিলোঁ মিছবিহেভিয়াৰ তেখেতে কৈছে মিছকণ্ডাক্ট ক্লজ নাম্বাৰ 9ত মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই মিছবিহেভিয়াৰৰ ঠাইত মিছকণ্ডাক্ট শব্দ লিখাৰ কাৰণে যি প্ৰস্তাৱ আগবঢ়াইছে এই প্ৰস্তাৱটো মই গ্ৰহণ কৰিছোঁ এই শব্দটো আমি ৰিপ্লেচ কৰি দিম অখিল গগৈ ডাঙৰীয়াই কৈছে বৰ্ডৰ মিটিং বছৰত 4 বাৰ হ'ব লাগে আমি লিখিছিলোঁ 3 বাৰ আমি 3 বাৰ কিয় লিখিছোঁ সেইটো আপোনালোক জনাই দিব বিচাৰোঁ এটা বছৰত 4টা কোৱাৰ্টাৰ থাকে আৰু 4টা কোৱাৰ্টাৰৰ এটা কোৱাৰ্টাৰ সম্পূৰ্ণৰূপে পৰীক্ষাক লৈ ব্যস্ত থাকিব লাগে সেই কোৱাৰ্টাৰটোত পৰীক্ষা বৰ্ডৰ মিটিং অনুষ্ঠিত কৰাটো সম্ভৱ নহয় গতিকে বাকী থকা 3টা কোৱাৰ্টাৰৰ প্ৰতিটো কোৱাৰ্টাৰত এখনকৈ মিটিং আমি 3খন মিটিং আমি তাতে ৰাখিছোঁ একাডেমিক এক্সেলেঞ্চৰ কথা ক'লোঁ এইটো ইভালুৱেট কৰাৰ দায়িত্বটো বৰ্ডৰ নহয় এইটো ইভালুৱেট কৰাৰ কাৰণে SSSA বা ষ্টেট স্কুল ষ্টেণ্ডাৰ্ড অথৰিটি এটা আমি ৰাখিছোঁ ইয়াৰ পাছত এটা এমেণ্ডমেণ্ট আনিছে অখিল গগৈ ডাঙৰীয়াই যে আমাৰ ইয়াত ক্লজত আছে পূৰ্বৰে পৰা এইটো আছে যে যিকোনো ডনেশ্যন ফ্ৰম প্ৰাইভেট এণ্ড ইণ্ডিভিজুৱেলছ এছ'চিয়েশ্যনৰ পৰা বৰ্ডে ল'ব পাৰে এতিয়া আমাৰ বহুতসকল NRI বা প্ৰাক্তন এলুমনাই যিসকল বাহিৰলৈ গ'ল তেওঁলোকৰ জীৱনত সফলতা অৰ্জন কৰিছে আৰু তেওঁলোকে নিজৰ বৰ্ডখনলৈ তেওঁলোকে দান বৰঙণি আগবঢ়াব বিচাৰে যদি কোনোবাই দান বৰঙণি আগবঢ়াব বিচাৰে তাৰ হেতু ল'ব পৰাৰ ব্যৱস্থা এটা আইনখনত ৰখা হৈছে এটো পূৰ্বতে সেৱা আইনখনতো আছিল আৰু এতিয়াও আমি তাকে ৰাখিছোঁ কমলাক্ষ পুৰকায়স্থ ডাঙৰীয়াই ক্লজ নাম্বাৰ 18ত এটা সংশোধনী আনি পেলাই কৈছে provided that the publishing textbook syllabus curriculum should be made by the board মই ইতিমধ্যে ঘোষণা কৰিছোঁ যে এইটো আৰু বৰ্ডে টেক্সটবুক প্ৰস্তুত নকৰে টেক্সটবুক SCERT প্ৰস্তুত কৰিব বৰ্ডৰ কাম পৰীক্ষা পাতাত সীমাবদ্ধ থাকিব একাডেমিক কাম কাজখিনি SCERTৰ হাতলৈ যাবগৈ অখিল গগৈ ডাঙৰীয়াই ক্লজ 21ত কৈছে আসাম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেড এইটো ইয়াৰ পৰা ডিলিট কৰিব লাগে আসাম কোঅপাৰেটিভ এপেক্স বেংক আৰু ষ্টেট বেংক অফ ইণ্ডিয়া এই দুয়োটা বেংকে দীৰ্ঘদিন ধৰি সেৱা আৰু কাউন্সিলক সেৱা আগবঢ়াই আহিছে তেওঁলোকৰ লগত দীৰ্ঘদিনীয়া এক ঐতিহাসিক সম্পৰ্ক আছে
বহুত লিগেচি ইছ্যুজ আছে। গতিকে এই মুহূৰ্তত নতুন বোৰ্ড এখন যেতিয়া গঠন হ'ব, তেওঁলোকৰ লগত সম্পৰ্কটো বেংকিং যিটো সম্পৰ্ক আছে, সম্পৰ্কটো চিহ্ন মানে এই মুহূৰ্তত এইটো হেৰি কৰিব, বিচ্ছিন্ন কৰিব পৰা নাযাব। বাকী যি ডিচিপ্লিনাৰী একশ্যনৰ কথা কৈছে, যে পৰীক্ষাত কোনোবাই নকল ধৰা বা অসৎ উপায় অৱলম্বন কৰা বা কোনো শিক্ষক কৰ্মচাৰীয়ে তেনে কাৰ্যত লিপ্ত হোৱা, সেইবিলাকৰ ক্ষেত্ৰতো পেনেল প্ৰভিজনৰ কথা কৈছে। এইটো কাম বৰ্ডৰ নহয়, এইটো কাম পুলিচৰ। এইখন এখন ল ডকুমেণ্ট নহয়, এখন আইন, সেই ধৰণৰ আইন নহয়, মানে ক্ৰিমিনেল ল নহয়। গতিকে আমাৰ ইতিমধ্যে ক্ৰিমিনেল ল আছে, যে কোনো লোকে যদি সেই অসৎ উপায় অৱলম্বন কৰে, তাৰ কাৰণে আমাৰ পেনেল প্ৰভিজন ইতিমধ্যে IPCত আছে, সেইমতে ব্যৱস্থা গ্ৰহণ কৰিব। বাকী যদি বিষয়া কৰ্মচাৰী ইয়াত জড়িত হয়, তাৰ কাৰণে আমাৰ ছাৰ্ভিচ ৰুল আছে, ছাৰ্ভিচ ৰুল মতে তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব। ইয়াত তাৰ কাৰণে বিশেষ বেলেগ ব্যৱস্থা থকাৰ কোনো প্ৰয়োজনীয়তা নাই। মাননীয় অধ্যক্ষ মহোদয়, বিদ্যালয় শিক্ষাৰ বহুত পুতৌ লগা অৱস্থা বুলি মাননীয় সদস্যসকলে উত্থাপন কৰিছে। শিক্ষকৰ নিযুক্তিৰ পৰা মই আৰম্ভ কৰি পেলাই আন্তঃগাঁথনিলৈকে মই সদনক দুটা কথা মই জনাব বিচাৰোঁ। মাত্ৰ 2 মাহৰ ভিতৰত 500 কোটি টকা ব্যয় সাপেক্ষে আমি 2600 বিদ্যালয়ত আমি লাইব্ৰেৰী আৰু এটা ডিজিটেল শ্ৰেণীকোঠা এইটো বনাই সম্পূৰ্ণ কৰাৰ পথত আমি অগ্ৰসৰ হৈছোঁ, আৰু কেইটামান দিনৰ পাছতে আমি ইয়াৰ আনুষ্ঠানিক উদ্ঘাটন কৰিম। একেলগে 2 মাহৰ ভিতৰত এক বৃহৎ মিছনত 2600 বিদ্যালয়ত লাইব্ৰেৰী আৰু শ্ৰেণীকোঠা নিৰ্মাণ হৈ যাব। ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত বিকাশ যাত্ৰা আৰম্ভ হৈছে। বিকাশ যাত্ৰাত বিদ্যালয় শিক্ষাৰ কি আছে এই কথাটো মই জনাই দিব বিচাৰোঁ। প্ৰায় 25,000 কোটি টকাৰ বিভিন্ন আঁচনি অসমৰ বিভিন্ন প্ৰান্তত হয় ভূমি পূজন হৈছে, নহয় শিলান্যাস হৈছে, নহয় তাৰ দুৱাৰ মুকলি হৈছে। আৰু ইয়াৰ ভিতৰত বিদ্যালয় শিক্ষাৰ অধীনত মাধ্যমিক বিদ্যালয় 452খন মাধ্যমিক বিদ্যালয় অন্তৰ্ভুক্ত আছে, যাৰ ব্যয় হ'ব 2,700 কোটি টকা। এইটো 1 মাৰ্চৰ পৰা আৰম্ভ হৈ যাব। ইয়াত শাসক বিৰোধী বুলি কোনো কথা নাই। প্ৰত্যেকটো সমষ্টিতে বিদ্যালয় আছে। প্ৰত্যেকটো সমষ্টিতে যিবিলাক ডাঙৰ ডাঙৰ ছেকেণ্ডেৰী স্কুল, পুৰণি জহি খহি যোৱা বিদ্যালয় আছে, সেইবিলাক পুনৰ নিৰ্মাণ প্ৰায় 7 কোটি 8 কোটি টকা ব্যয় সাপেক্ষে এই 452খন বিদ্যালয়ৰ পুনৰ নিৰ্মাণ হ'ব। মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত বা প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া এটা চলি আছে, আৰু কিছুদিনৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব। আৰু এই নিযুক্তি প্ৰক্ৰিয়াত আমি পুনৰবাৰ 13,000 শিক্ষক আমি নিযুক্তি দিম। আৰু এই 13,000ৰ ভিতৰত মাধ্যমিকতে প্ৰায় 8,000 শিক্ষক শিক্ষয়িত্ৰী আছে। গতিকে এই শিক্ষক শিক্ষয়িত্ৰীখিনিৰ বাছনি হৈ যোৱাৰ পাছত আমি বহু বিদ্যালয়ত শিক্ষকৰ যি নাটনি আছে, সেই শিক্ষকৰ নাটনিখিনি আমি দূৰ কৰিব পাৰিম। এই কথাকেইটা কৈ একমাত্ৰ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই যিটো মিছবিহেভিয়াৰক মিছকণ্ডাক্ট হিচাপে লিখিব লাগে, সেই সংশোধনী আগবঢ়াইছিল। সেই সংশোধনী আমি গ্ৰহণ কৰিছোঁ, আৰু বাকীখিনি সংশোধনী আমি গ্ৰহণ কৰিব নোৱাৰিম বুলি মাননীয় অধ্যক্ষ মহোদয় আপোনাক অৱগত কৰিছোঁ। ধন্যবাদ। ধন্যবাদ। এতিয়া মাননীয় সদস্য দেৱব্ৰত শইকীয়া আৰু আপোনালোকৰ সদস্যসকলৰ যি সংশোধনী প্ৰস্তাৱ আনিছিলে, এইটো উঠাই ল'বনে? অধ্যক্ষ ডাঙৰীয়া, আমিতো উদ্ৰ কৰিব লাগিব, কিন্তু আমি কোৱা কথাৰ যুক্তি এনেকুৱা আছিল যে আমি ইতিমধ্যে গম পাইছোঁ অসমৰ কেইবাখন ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ আপোনালোকে বহিৰাজ্যৰ পৰা আনি পেলাই ইয়াত সংস্থাপিত কৰিছে। সেইকাৰণে আমাৰ এইটো সন্দেহ ভয় যে আমাৰ স্কুল বৰ্ডতে আপোনালোকে তেনেকৈ বাহিৰৰ মানুহ আমদানি কৰি আনি ইয়াত সংস্থাপিত কৰে নেকি। যাৰ কাৰণে আমি কৈছিলোঁ যে অসমৰ স্থানীয় বাসিন্দা তেওঁলোকক এই বৰ্ডৰ চেয়াৰমেন কৰা হওক, আৰু প্ৰিন্সিপাল ভাইচ ৰিটায়াৰ্ড ভাইচ চেঞ্চেলৰ কথা এইকাৰণেই কৈছিলোঁ, ভাইচ চেঞ্চেলৰসকলে তেওঁলোকে শৈক্ষিকভাৱে উপযুক্ত হোৱাৰ লগে লগে তেওঁলোকে প্ৰশাসনিকভাৱেও উপযুক্ত। যিহেতু মন্ত্ৰী মহোদয়ে কৈছে যে এই বৰ্ড এক্সক্লুচিভলি ফৰ কণ্ডাক্টিং দ্য এক্সামিনেশ্যন, আৰু ভাইচ চেঞ্চেলৰ বা কলেজৰ প্ৰিন্সিপালসকল এই বিষয়ত তেওঁলোকতকৈ বেছি অভিজ্ঞ কোন হ'ব পাৰে।
সেইকাৰণে চেয়াৰমেনৰ কাৰণে আমি ৰিটায়াৰ্ড ভাইচ চেঞ্চেলাৰ আৰু ভাইচ চেয়াৰমেনৰ কাৰণে ৰিটায়াৰ্ড প্ৰিন্সিপাল অৰ ইকুইভেলেণ্ট এই প্ৰস্তাৱ আমি ৰাখিছিলোঁ। নেক্সট আমাৰ আৰু এটা সংশোধনী আছিল ক্লজ 17 আপোনালোকে সংশোধনী ক'লেতো এতিয়া আপুনি উঠাই ল'ব নে নলয়? ইভেলুৱেশ্যনৰ কথাটো মন্ত্ৰী মহোদয়ে একো নক'লে যে টাইম টু টাইম ইভেলুৱেশ্যন কৰাৰ যি কথা সেই কথা মন্ত্ৰী মহোদয়ে নক'লে। মই ইতিমধ্যে জনাইছোঁ ইভালুৱেশ্যনৰ দায়িত্ব দিয়া হ'ব AAA ষ্টেট স্কুল ষ্টেণ্ডাৰ্ড অথৰিটি। থেংক ইউ মাননীয় অধ্যক্ষ যিহেতু মন্ত্ৰী মহোদয়ে আশ্বস্ত কৰিছে স্থানীয় মানুহক ইয়াত চেয়াৰমেন দিয়া হ'ব, ভাইচ চেয়াৰমেন দিয়া হ'ব, মন্ত্ৰী মহোদয়ৰ আশ্বাসত আমি বিশ্বাস ৰাখি আমি আমাৰ সংশোধনী প্ৰস্তাৱ উদ্ৰ কৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয় তেখেতে কৈছে যে বিগত সময়ছোৱাত বহুকেইজন বাহিৰৰ মানুহ আহি অসমৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হৈছে। মই তেখেতৰ জ্ঞাতাৰ্থে এইটোও জনাই দিব বিচাৰোঁ, বিগত সময়ছোৱাত অসমৰ মানুহো গৈ বহিৰাজ্যত ভাইচ চেঞ্চেলৰ হৈছে। অসমৰ সমুদ্ৰগুপ্ত কাশ্যপ গৈ পেলাই নাগালেণ্ড বিশ্ববিদ্যালয়ৰ চেঞ্চেলৰ হৈছে। দিবাকৰ ডেগা মিজোৰামৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ হৈছে। কিৰণ হাজৰিকা ইন্দিৰা গান্ধী নেশ্যনেল অপেন ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ হৈছে। গতিকে এখন ভাৰতবৰ্ষ, গতিকে অসমৰ মানুহো গৈ বাহিৰত ভাইচ চেঞ্চেলৰ হৈছে, বাহিৰৰ মানুহো কেতিয়াবা উপযুক্ত বিবেচিত হ'লে ভাইচ চেঞ্চেলৰ হ'ব। আজি যিখন বীৰাংগনা সতী সাধনী বিশ্ববিদ্যালয়ত যিগৰাকী ব্যক্তি ভাইচ চেঞ্চেলৰ হৈছে, তেওঁ ক'ৰ পৰা ভাইচ চেঞ্চেলৰ হৈছে? তেওঁ তেজপুৰ ইউনিভাৰ্চিটিৰ এজন প্ৰবক্তা। তেওঁ তেজপুৰ ইউনিভাৰ্চিটিত দীৰ্ঘদিন শিক্ষকতা কৰাৰ পাছত আবেদন কৰি তেওঁ আজি সতী সাধনী বিশ্ববিদ্যালয়ত ভাইচ চেঞ্চেলৰ হৈছে। কথাবিলাক এনেকুৱা কৰি ইউনিভাৰ্চিটি মানে ইউনিভাৰ্চেল। গতিকে আমি এটা ইউনিভাৰ্চেল এপ্ৰ'চ লৈ ইউনিভাৰ্চিটি বা এই শিক্ষা প্ৰতিষ্ঠানসমূহক আগবঢ়াই লৈ যাব লাগে। অসমৰ অহিত চিন্তা কৰা কোনো ব্যক্তিক কোনো চৰকাৰে কেতিয়াও এই বৰ্ডৰ চেয়াৰমেন নাপাতেই, কিন্তু অসমৰ হিত চিন্তা কৰা কোনোবা IAS বিষয়া, কোনোবা একাডেমিচিয়ান নিশ্চিতভাৱে আমি অপেন ৰাখিছোঁ। গোটেই কথাটো ৰেষ্ট্ৰিক্ট কৰিব বিচৰা নাই, তেওঁ চেয়াৰমেন হ'ব পাৰিব। ধন্যবাদ। আপোনাৰ উত্তৰটো আশ্বস্ত হৈছে, সেইকাৰণে উইড্ৰ কৰিছে তেখেতসকলে। মাননীয় সদস্য হাফিজ বছিৰ আহমেদ, আপোনালোকৰ প্ৰস্তাৱটো উইড্ৰ কৰিবনে? উপাধ্যক্ষ মহোদয়, উইড্ৰ কৰিম। তাৰ পূৰ্বে দুটামান ক্লিয়াৰিফিকেশ্যন কেৱল মন্ত্ৰী মহোদয়ৰ বক্তব্যত যিখিনি নাহিল, যে আজি ৰাজ্যত মেট্ৰিক পৰীক্ষা চলি আছে চাৰিওপিনে, সম্ভৱতঃ এই বোৰ্ডখন হ'লে এনুৱেল এক্সামলৈ সেইটো পৰ্যবেক্ষিত হ'ব। কিন্তু এইটোৰ ফলত দুটামান দিশ আমাৰ চকুত উঠি আহিছে, যে যিবিলাক জুনিয়ৰ কলেজ বুলি আছিল আৰু সেইবিলাকত 9-10 এতিয়ালৈকে যোগ কৰা হোৱা নাই, সেই ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলসমূহ বা জুনিয়ৰ কলেজসমূহৰ এতিয়া কি হ'ব? তো সেইবিলাকত হয় হাইস্কুল ছেকশ্যনটো 9-10 এড কৰিব লাগিব, আদাৰৱাইজ এইটো কোনোবা এটা স্কুলৰ লগত লৈ যাব লাগিব। কাৰণ এই বোৰ্ডটো আজিৰ পৰাই যদি এক্সিকিউট হৈ যায়, অহাবাৰৰ পৰা যদি কাৰ্যক্ষম হৈ যায়, তেনেহ'লে এইখিনি কাম ততাতৈয়াকৈ আমাক কৰিব লাগিব। কিছুমান কলেজত এতিয়াও 11-12 চলি আছে, সেইবিলাকো আঁতৰাব লাগিব, আৰু সেইখিনি কৰিবলৈ আমি এতিয়ালৈকে ইনফ্ৰাষ্ট্ৰাকচাৰখিনি ডেভেলপ কৰা নাই। যদি সেইটো কৰা নহয়, তেনেহ'লে 10th যেতিয়া বোৰ্ড এক্সাম নহ'ব, তেতিয়া 11 আৰু 12ত যেতিয়া বেলেগ হায়াৰ ছেকেণ্ডেৰী, বেলেগ ছিনিয়ৰ ছেকেণ্ডেৰী বা বেলেগ কলেজত যেতিয়া এডমিশ্যন ল'বলৈ যাব লাগিব, তেতিয়া এটা আহুৱাৰ সৃষ্টি হ'ব। আৰু উপাধ্যক্ষ মহোদয়, এটা বিৰাট চিন্তাৰ বিষয় যে ক্লাছ 9ত আমাৰ যিমান ছাত্ৰ ছাত্ৰী আজিৰ সময়ত এডমিশ্যন লয়, তেওঁলোকৰ 12ত যাওঁতে 4/1 ছাত্ৰ ছাত্ৰী বাচি থাকে বা তাতোকৈ অকণমান বেছি। অৰ্থাৎ এই বোৰ্ডখন হোৱাৰ পিছত যেতিয়া আমি মেট্ৰিক এক্সামটো আমাৰ নতুন শিক্ষানীতিৰ আধাৰত আমি যেতিয়া নাইকিয়া কৰি দিম, তেতিয়া আমাৰ চাৰ্টিফিকেট পাই ড্ৰপ আউট হোৱাৰ সংখ্যাটো, চাৰ্টিফিকেট নোপোৱাকৈ ড্ৰপ আউট হোৱাৰ সংখ্যাটো বাঢ়ি যাব নেকি, এই সংখ্যাটো আমাৰ মনত দেখা দিছে। তাৰপিছতো মহোদয়, এইটো কৰিবলৈ যোৱাৰ লগতে আন কিছুমান স্কুলৰ আভ্যন্তৰীণ দিশতো কিছুমান সমস্যা আহিব। আজিৰ সময়তো অসমত এনেকুৱা সহস্ৰ স্কুল অনুষ্ঠান আছে যিবিলাক কেম্পাছত ME স্কুল আৰু হাইস্কুল একেলগে আছে, কিন্তু হাইস্কুলটো 2021 চনত পষ্ট প্ৰভিঞ্চিয়েলাইজড হোৱাৰ কাৰণে 2টা স্কুল এমেলগেমেট কৰি দিব পৰা নাই, আৰু যাৰ কাৰণে 2টা স্কুলে চাফাৰ কৰি আছে। এজ ৱেল এজ 2013 চনত যিবিলাক স্কুল প্ৰভিঞ্চিয়েলাইজড কৰা হৈছিল, সেই স্কুলসমূহত নতুন শিক্ষক পোষ্ট সহকাৰে নি কেনে তাতে নিযুক্তি দিব পৰা হোৱা নাই। এইসমূহ সমস্যা যদি দূৰ নকৰে, বোৰ্ড এখন বনাই বিৰাট এক্সিলেঞ্চ আমাৰ সেৱাৰ গুণকীৰ্তন কৰিলে এই অনুষ্ঠানটো সেৱাতকৈও ভাল হ'লে আমাৰ কোনো লাভ নহ'ব। আৰু এটা কথা মহোদয়, সেৱাই ইমান ভাল কৰিছে, এইবাৰৰ মেট্ৰিকৰ পৰীক্ষা আমি কিন্তু চাই আছোঁ, সেৱাই ভাল কাম কৰিছে, সেৱা আমাৰ কাৰণে আৱেগ, সেৱা আমাৰ কাৰণে ডাঙৰ এটা অনুষ্ঠান। কিন্তু মহোদয়, এই বছৰ সেৱাই মহোদয়, সেৱাই এই বছৰ কি কৰিছে, এই বছৰ সেৱা পৰীক্ষা পাতি বহু পৰিমাণে ফেইল হৈছে। এইবাৰ মেট্ৰিকত
APR হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা অন্যান্য বাৰতকৈ বহুত বেছি এটা আপোনালোকৰ দলৰ পৰা ডিবেট কৰা হ'ল মই আধা মিনিটত শেষ কৰিছোঁ যে এইবাৰ বহুত স্কুলত এনেকুৱা হৈ গ'ল য'ত 300-400 কেপাচিটি আছে পৰীক্ষা দিব পৰা তাতে 650লৈকে সোমাই দিছে মোৰ সমষ্টিত নগাঁও বিদ্যা মন্দিৰত 650 ল'ৰা ছোৱালী জাগাই নাটে বেলেগ স্কুল আমি ল'ব লগা হৈছে এনেকুৱা পৰিস্থিতি লৈ গতিকে এইবিলাক দিশ গুৰুত্ব দিব লাগিব চেণ্টাৰ কমিটিৰ প্ৰতিবেদন সাপেক্ষেহে চেণ্টাৰ দিয়া হয় জাপি দিয়া নহয় আৰু এইটো চেণ্টাৰ কমিটি থাকে চেণ্টাৰ কমিটিৰ দায়িত্ব তাৰোপৰি এইবাৰ জিলা পৰ্যায়তো আমি কমিটি গঠন কৰিছোঁ মই নিৰ্দিষ্টভাৱে কেইটামান প্ৰশ্নৰ উত্তৰ দি দিব বিচাৰোঁ যে 2013 চনত যিসমূহ বিদ্যালয় প্ৰভিন্সিয়েলাইজেশ্যন হৈছিল সেই বিদ্যালয়সমূহৰ যিবিলাক পোষ্ট সেই পোষ্টবিলাকৰ পাৰ্মানেণ্ট ৰিটেনশ্যনৰ বিষয়টো গভৰ্ণমেণ্টে এক্টিভলি কনচিডাৰ কৰি আছে গতিকে 2013 চনৰ প্ৰভিন্সিয়েলাইজ হোৱা বিদ্যালয়ৰ পোষ্টৰ সমস্যাটো আমি খুব সোনকালে সমাধান কৰি দিম দ্বিতীয় কথা হ'ল যে ক্লাছ 11-12 আজিৰ তাৰিখত কলেজতো আছে জুনিয়ৰ কলেজ বুলিও আছে ছিনিয়ৰ ছেকেণ্ডেৰী বুলিও আছে কিন্তু সকলোৱে এফিলিয়েশ্যনটো ল'ব লাগে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ পৰা কলেজেও এফিলিয়েশ্যনটো ল'ব লাগে আৰু আমি ইয়াৰ কাৰণে এই যে মই এই মুহূৰ্তত ঘোষণা কৰিলোঁ যে 2700 কোটি ব্যয় সাপেক্ষে 452খন বিদ্যালয় বনাম এই 452খন বিদ্যালয় চেঙা সমষ্টিটো আছে এই 452খন বিদ্যালয়ে হ'ল ছেকেণ্ডেৰী স্কুল তাৰমানে এই গোটেইখিনিয়ে হায়াৰ ছেকেণ্ডেৰী স্কুল হ'ব যিবিলাক বিদ্যালয় ছিনিয়ৰ ছেকেণ্ডেৰী জুনিয়ৰ কলেজ বুলি আমি নকওঁ ছিনিয়ৰ ছেকেণ্ডেৰী বিদ্যালয় অকল ক্লাছ 11-12 তেওঁলোকৰ যদি ছাষ্টেইনেবল নাম্বাৰ অফ এনৰোলমেণ্ট থাকে তেনেহ'লে ছিনিয়ৰ ছেকেণ্ডেৰী বিদ্যালয়ক ষ্টেণ্ড এলন হিচাপেও আমি ৰাখিছোঁ কিন্তু আমাৰ এডভাইচ যে তাত ক্লাছ 9-10টো খুলি 9-10-11-12 চাৰিটা শ্ৰেণী হ'ব পৰা এখন ছেকেণ্ডেৰী বিদ্যালয় হিচাপে গঢ়ি তুলিব লাগে আৰু গঢ়ি তুলিলে সমাধানটো হৈ যাব বাকী যি আপুনি এমালগেমেশ্যনৰ কথা কৈছে যে 2021ত আমি হাইস্কুল এখন তাৰ হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলক আমি প্ৰভিন্সিয়েলাইজ কৰিলোঁ একেটা কেম্পাছতে এমই স্কুল এখন আছে এতিয়া এমইখনৰ লগত হাইস্কুলখন কেনেকৈ এমালগেমেট হ'ব ইয়াৰ সমাধানটো হ'ল যে তেনে পৰিস্থিতিত আমি এমই স্কুলখনক হাইস্কুললৈ প্ৰথমে আপগ্ৰেড কৰোঁ আৰু তাৰ পাছত এই হাইস্কুলখনক ইয়াতে আমি বেছ স্কুল হিচাপে দিওঁ আপুনি নিৰ্দিষ্টভাৱে আপোনাৰ ক'ত তেনেকুৱা সমস্যা আছে নিৰ্দিষ্টভাৱে লিখি পেলাই জনালে মই ব্যক্তিগত তৎপৰতাৰে সেই সমস্যা সমাধান কৰি দিম বুলি প্ৰতিশ্ৰুতি ৰাখিছোঁ আপুনি উইড্ৰ কৰিব নে হয় ছাৰ উইড্ৰ কৰিছোঁ ধন্যবাদ যিহেতু সংশোধনী প্ৰস্তাৱটো উইড্ৰ কৰিছে এতিয়া প্ৰশ্নটো হ'ল যে দফা নং 5 বিধেয়কখনৰ অংশ হ'ব যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয় যিসকলে বিপক্ষে আছে তেখেতসকলে মোৰ এমেণ্ডমেণ্ট আছিল এইটোত নাই এটা কৰিছে মই অলপ 5 নম্বৰটোত নাই 5 নম্বৰটোত নাই ঠিক আছে 6 নম্বৰত আছে 6 নম্বৰত আছে আহি আছোঁ ইমান জলদি কিয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে 5 নং বিধেয়কখন অংশ হ'ল এতিয়া দফা নং 6ত আপোনাৰ মনোৰঞ্জন তালুকদাৰ আৰু অখিল গগৈ ডাঙৰীয়া আপোনালোকে সংশোধনী প্ৰস্তাৱ আনিছিলে আপোনালোকৰ প্ৰস্তাৱ দুটা উঠাই ল'বনে উঠাই লোৱাত মোৰ আপত্তি নাই কিন্তু মই যিটো কথা মন্ত্ৰী মহোদয়ৰ পৰা কেটাগৰিকেলি জানিব বিচাৰিছিলোঁ মানে এমেণ্ডমেণ্ট দিছিলোঁ যে আমাৰ এইটো প্ৰতিস্থাপিত ব্যৱস্থা বিশ্ববিদ্যালয়ৰ ভাইচ চেঞ্চেলৰ বাছনি কৰিব লাগিলে বা বহু ক্ষেত্ৰতে চাৰ্চ কমিটিৰ ব্যৱস্থা আছে মই সেইটোতে গুৰুত্ব দিছিলোঁ যে চাৰ্চ কমিটি গভৰ্ণমেণ্টে ডিৰেক্টলি সেৱা বা এই প্ৰতিষ্ঠানত চেয়াৰমেন ভাইচ চেয়াৰমেন নিয়োগ নকৰি চাৰ্চ কমিটি গঠন কৰক মই কৈছিলোঁ চাৰ্চ কমিটি মাষ্ট বি হেডেড বাই দ্য ভাইচ চেঞ্চেলৰ অৰ ৰিটায়াৰ্ড ভাইচ চেঞ্চেলৰ মই ভাইচ চেঞ্চেলৰক ইয়াৰে সেৱাৰ প্ৰেচিডেণ্ট হোৱাৰ কথা কোৱা নাই ভাইচ চেঞ্চেলৰ বা ৰিটায়াৰ্ড ভাইচ চেঞ্চেলৰৰ নেতৃত্বত এখন চাৰ্চ কমিটি গঠন কৰক চাৰ্চ কমিটিৰ আদাৰ মেম্বাৰবিলাক গভৰ্ণমেণ্টেই চইচ কৰক মোৰ ক'ব লগা নাই কিন্তু চাৰ্চ কমিটিয়ে যদি চেয়াৰমেনজন বাছনি কৰে ভাইচ চেয়াৰমেনজন বাছনি কৰি দিয়ে পেনেল কৰক পেনেল কৰাৰ পিছত গভৰ্ণমেণ্টে সিদ্ধান্ত ল'ব ডিৰেক্টলি গভৰ্ণমেণ্টে কৰিলে বিভিন্ন প্ৰশ্ন উত্থাপিত হৈ থাকে
এইটোতো বিগত দিনত হৈছে তেখেতে যিটো দুঃখ প্ৰকাশ কৰিছে ময়ো দুঃখ প্ৰকাশ কৰিছোঁ ৰমেশ জৈনক এই ধৰণে কোনোবাই যদি কৈছে তেওঁ বাহিৰৰ অমুক তমুক অনা অসমীয়া এনেকুৱা নিকৃষ্ট কথা অন্তত আমি নকওঁ মইতো নকওঁৱেই যিয়ে কৈছে তাক মই নিন্দাও কৰিছোঁ কিন্তু কথাটো হৈছে এই পদ্ধতিটো আৰু বেছি ট্ৰেন্সপাৰেণ্ট কৰাৰ কাৰণে আৰু বেছি সঠিক কৰাৰ কাৰণে চাৰ্চ কমিটিৰ জৰিয়তে যদি বাছনি কৰিব পাৰে চেয়াৰমেন এইটো ভাল হ'লেহেঁতেন এই হিচাপে মই এমেণ্ডমেণ্টটো দিছোঁ মাননীয় অধ্যক্ষ মহোদয় এখন বিশ্ববিদ্যালয় নহয় এখন স্কুল এডুকেশ্যন বোৰ্ড ইয়াৰ মূল কাম পৰীক্ষা পাতা ইয়াৰ একাডেমিক কাম SCERT তথাপি চেয়াৰমেনজন পাতিব পাৰি চাৰ্চ কমিটি নহয় এইকাৰণে চাৰ্চ কমিটি ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত কিয় হয় ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত চাৰ্চ কমিটি এইকাৰণেই হয় যে এজন ব্যক্তিৰ তেখেতৰ একাডেমিক এক্সেলেঞ্চ এছেছ কৰিব লগা হয় এজন ব্যক্তিৰ একাডেমিক তেখেতৰ এক্সেলেঞ্চৰ ওপৰত নিৰ্ভৰ কৰি বিশ্ববিদ্যালয়ৰ VC নিৰ্বাচন কৰা হয় যিটো কাম চৰকাৰে কৰাত অসুবিধা আছে কিন্তু ইয়াত আমি সেই কৰিব লগাটো না আমি একাডেমিক এক্সেলেঞ্চ নাচাওঁ আমি এডমিনিষ্ট্ৰেটিভ এক্সেলেঞ্চ চাম অকল যদি আমাক ইয়াত একাডেমিক কোনো কাম কাজেই নাই তেতিয়াহ'লে মন্ত্ৰী মহোদয় আমি এডমিনিষ্ট্ৰেটিভ এক্সেলেঞ্চ চাম আৰু এতিয়ালৈকে অসম চৰকাৰে মানে বিভিন্ন চৰকাৰে যিসমূহ ব্যক্তি মই এতিয়া চাই আছোঁ ব্যক্তিক ইয়াতে হিচাপে দায়িত্ব দিছে উপযুক্ত মানুহকেই দায়িত্ব দিছে আৰু উপযুক্তভাৱে সঠিকভাৱে সেৱা আহি এই পাইছে ইয়াতে চাৰ্চ কমিটিৰ কোনো প্ৰয়োজন নাই আপুনি উইড্ৰ কৰিব এইটো কথা উইড্ৰ কৰিম মই কিন্তু কথাটো মই অলপমান আকৌ মোৰ ডিছপুট হৈছে যে যদি চাৰ্চ কমিটিৰ প্ৰয়োজন নাই মানে এডমিনিষ্ট্ৰেটিভ কেপাবিলিটিয়ে চাব তেতিয়াহ'লে আমি বিগত দিনত সেৱাত বহুতো শিক্ষাবিদক চেয়াৰমেন হোৱা দেখা পাইছোঁ তেওঁলোকৰ এডমিনিষ্ট্ৰেটিভ কেপাচিটিটো কোনে জাজ কৰিলে তাৰ কাৰণে মই কৈছোঁ যে চাৰ্চ কমিটি থাকিলে এইটো জাজ কৰাৰ কাৰণে সুবিধা তেওঁৰ তেখেতেতো মিনিষ্টাৰ ডাইৰেক্টলি কৈছে চাৰ্চ কমিটিৰ প্ৰয়োজন নাই এতিয়া আপুনি উইড্ৰ কৰিব নে নকৰে উইড্ৰ কৰিছে মাননীয় সদস্য অখিল গগৈ ডাঙৰীয়া আপোনাক যিহেতু সংশোধনী প্ৰস্তাৱ গোটেইকেইটা আছে উইড্ৰ কৰিবনে নে আপুনি মই প্ৰথমতে এটা কথা মন্ত্ৰী মহোদয়ক ক'ব খোজোঁ যদিও মন্ত্ৰী মহোদয়ে কৈ আছে যে অকল পৰীক্ষাটোহে পাতিব ইয়াতচোন পাৱাৰ এণ্ড ডিউটিজ অফ দি বৰ্ড বুলি কৈ প্ৰথম 1 নম্বৰতে দিছে যে টু প্ৰেছক্ৰাইব কিৰিকুলাম চিলেবাছ এণ্ড কোৰ্চ অফ ইনষ্ট্ৰাকশ্যন for grade 4 to grade 12 stage. Eto 6 hobo lagisile sage 4 ahise moi najano kenake 4 hoi gol grade eto 6 hobo lagisile sage eto budoi bhule ase eto huddhoi koibo lagibo sage tar pisot ako koise to prescribe amendment anisile jan apni to prescribe and select textbook and supplementary book textbook ko select koribo lagibo de kunkhon textbook poham চিলেবাছটো কি হ'ব সেইটো কিন্তু প্ৰেছক্ৰাইব কৰিব লাগিব অকল এডমিনিষ্ট্ৰেটিভ কাম অকল পৰীক্ষাটো পাতিব এনেকুৱা নহয় যদি মন্ত্ৰী মহোদয়ে কথাটো কৈ আছে গতিকে চাৰ্চ কমিটিৰ যিটো পৰামৰ্শ আহিছে সদনৰ পৰা মই ভাবোঁ যে সেইটো মানি লোৱা উচিত 1 নম্বৰ 2 নম্বৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই এটা কথা কৈছে ভাল পাইছোঁ আমি যে স্কুল বনাবৰ কাৰণে প্ৰত্যেকটো সমষ্টিতে পইচা দিয়া হৈছে কিন্তু এটা সমষ্টিত মোৰ সমষ্টিত 288খন স্কুল পানী পৰে 4খন স্কুল দিছে খুব ভাল হৈছে কিন্তু একেটা সময়তে মই ভাবো যে এটা কাম কৰিব লাগে হৈছিল ডিবেট আপুনি ক'লে কথাখিনি মই হেকে কৰিলো আৰু চাৰ্চ কমিটিৰ উত্তৰটো অলৰেডি মন্ত্ৰী মহোদয় হেকে কৰিলো আৰু নো মোৰ আনসাৰ বেলেগে বহুত দীঘলকে কয় মই এটা লাইন ক'লে মানে মোক খোলা সেইটো সিস্টেমটো এইটো তেনেকা মোৰ কাৰণে সেইটোৱে সিস্টেম হয় আপুনি ইণ্ডিপেণ্ডেণ্ট এজন মানুহ আছে দলটোত যিমান সময় পায় আমি দিছোঁ না মই কৈ আছিলোঁ যে যেনেকৈ স্কুলবিলাক কনষ্ট্ৰাকশ্যনৰ কাৰণে পইচা দিছে ঠিক তেনেকৈ প্ৰত্যেকখন স্কুলৰ মেৰামতি কৰি এটা মিনিমাম ষ্টেণ্ডাৰ্ডৰ কাৰণে সব স্কুলবিলাকৰ হলবিলাকৰ ঠাইত এটা কোঠা নিৰ্মাণ কৰিবৰ কাৰণে আৰু এটা ক্লাছত অন্তত এজন শিক্ষক আৰু এটা ছাবজেক্টত এজন শিক্ষক হায়াৰ ছেকেণ্ডেৰীবিলাক থেংক ইউ সেই কামটো কৰিব লাগে চাৰ্চৰ উত্তৰ আপুনি দিলে দৰকাৰ নাই নেক্সট যিটো ক্লাছ শ্ৰেণী কোঠাৰ কাৰণে ৰিপেয়াৰিঙৰ কি লাগে সেইটো উত্তৰ দিয়ক তেওঁ সন্তুষ্ট হ'লে 70 বছৰে যি নহ'ল সেইটো এনিখাত নহয় আজিলৈকে অসমৰ ইতিহাসত মোক এটা ইনষ্টেঞ্চ দেখুৱাই দিয়ক একেটা বিত্তীয় বৰ্ষতে 2700 crore আৰু মই যদি বাকীখিনি তাৰ লগত যোগ কৰোঁ অলপ আগতে কোৱা লাইব্ৰেৰীখিনি যোগ কৰোঁ তেনেহ'লে 3000 কোটিতকৈ অধিক টকা একেটা বিত্তীয় বৰ্ষতে কেতিয়া ইনভেষ্ট হৈছিল অসমৰ শিক্ষাত কেতিয়াও হোৱা নাই প্ৰথমবাৰৰ কাৰণে এনেকুৱা এটা ইনভেষ্টমেণ্ট
452খন স্কুলত এইটো আমি তেতিয়াহ'লে মই ক'বলৈ গ'লে সেই পইচাটো যদি গোটেই স্কুলবিলাক ভাল কৰিবৰ কাৰণে দি দিলে তেনেকুৱা নহয় যদি পইচা নাই প্লিজ চিট ডাউন আৰু স্কুলবিলাকৰ মেৰামতিৰ কাৰণে অনাৰেবল মেম্বাৰ অখিল গগৈ প্লিজ চিট ডাউন তেতিয়াহ'লে প্লিজ চিট ডাউন স্কুল ভাল লেট হিম ৰিপ্লাই গোটেই স্কুলবিলাকৰ কাৰণে ৰেকৰ্ডত নাযাব নথিং উইল গো অন ৰেকৰ্ড নথিং উইল গো অন ৰেকৰ্ড আপোনাক মাত্ৰ মই ধৈৰ্য ধৰিবলৈ আহ্বান জনাইছোঁ আপুনি চাই থাকক এই ৰূপান্তৰ কেনেধৰণে হৈ আছে অসমৰ শিক্ষাৰ ৰূপান্তৰ কেনেকৈ হৈ আছে প্ৰত্যেকখন বিদ্যালয়লৈকে আমি যাম প্ৰত্যেকখন বিদ্যালয়ৰে আন্তঃগাঁথনিৰ সমস্যা আমি সমাধান কৰিম ইন এ ফেজ মেনাৰ পৰ্যায়ক্ৰমে আমি তাক সমাধান কৰিম আপুনি উইড্ৰ কৰিব নে নকৰে নহয় আপুনি জানেই আৰু ঠিক আছে তেতিয়াহ'লে আপোনাৰ ডিছকাশ্যনৰ স্ক'প নাই যিহেতু অখিল গগৈ ডাঙৰীয়াই এই সংশোধনী প্ৰস্তাৱটো উইড্ৰ কৰা নাই গতিকে সংশোধনী গৃহীত কৰা হওক যিসকল সদস্য আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ নহয় সাপেক্ষে সংশোধনীটো নাকচ কৰা হ'ল প্ৰশ্নটো হ'ল যে দফা নং 6 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে তেখেতসকলে কওক হয় যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে দফা নং 6 বিধেয়কখনৰ অংশ হ'ল দফা নং 7 আৰু 8 কোনো সংশোধনী নাই এতিয়া মই দফা 7 আৰু 8 সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল যে দফা 7 আৰু 8 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে দফা 7 আৰু 8 বিধেয়কখনৰ অংশ হ'ল দফা নং 9 মনোৰঞ্জন তালুকদাৰ মাননীয় সদস্য মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া সংশোধনী প্ৰস্তাৱ আনিছিলে আৰু আমাৰ অনাৰেবল মিনিষ্টাৰ একচেপ্ট কৰিছে সংশোধনী গতিকে এই দফা নং 9 বিধেয়কখনৰ অংশ হ'ব সংশোধনী মতে আৰু যিসকল সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে দফা নং 9 বিধেয়কখনৰ অংশ হ'ল এতিয়া দফা নং 10 আৰু 13লৈ কোনো সংশোধনী নাই এতিয়া মই দফা 10ৰ পৰা 13লৈ সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা 10 আৰু 13লৈ বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে দফা 10ৰ পৰা 13লৈ বিধেয়কখনৰ অংশ হ'ব দফা নং 14 মাননীয় অখিল গগৈ ডাঙৰীয়া সংশোধনী আছে তেখেতে এইটো উইড্ৰ নকৰোঁ বুলি কৈছে গতিকে প্ৰশ্নটো হ'ল যে মাননীয় সদস্য অখিল গগৈ উত্থাপন কৰা সংশোধনী গৃহীত কৰা হওক যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ নহয় সাপেক্ষে সংশোধনী নাকচ হ'ল প্ৰশ্নটো হ'ল যে দফা নং 14 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে দফা নং 14 বিধেয়কখনৰ অংশ হ'ল এতিয়া দফা নং 15 আৰু 16 কোনো সংশোধনী নাই এতিয়া দফা 15 আৰু 16 নং ভোটদানৰ বাবে মই দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল যে দফা 15 আৰু 16 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে দফা 15 আৰু 16 বিধেয়কখনৰ অংশ হ'ল দফা নং 17ত মাননীয় দেৱব্ৰত শইকীয়া তেখেতসকলৰ সহযোগীসকলৰ সংশোধনী প্ৰস্তাৱ আছিল আৰু অখিল গগৈ যিহেতু এই প্ৰস্তাৱটো উঠাই লোৱা নাই তেখেতসকলে সেইকাৰণে মই এই প্ৰস্তাৱটো গৃহীত কৰাৰ কাৰণে যিসকল সদস্য সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ নহয় সাপেক্ষে সংশোধনীকেইটা নাকচ কৰা হ'ল প্ৰশ্নটো হ'ল যে দফা নং 17 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকলে বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে 17 নং দফা নং 17 বিধেয়কখনৰ অংশ হ'ল দফা নং 18ত মাননীয় কমলেশ্বৰ দেৱ পুৰকাষ্টৰ এটা সংশোধনী আছিল আপুনি সংশোধনী প্ৰস্তাৱটো উইড্ৰ কৰিবনে যিহেতু সংশোধনী প্ৰস্তাৱটো উইড্ৰ কৰা আছে প্ৰশ্নটো হ'ল যে দফা নং 18 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে দফা নং 18 বিধেয়কখনৰ অংশ হ'ল দফা নং 19 আৰু 20 কোনো সংশোধনী নাই এতিয়া মই দফা 19 আৰু 20 সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা 19 আৰু 20 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয় সাপেক্ষে দফা 19 আৰু 20 বিধেয়কখনৰ অংশ হ'ব এতিয়া দফা 21ত মাননীয় অখিল গগৈ ডাঙৰীয়াৰ সংশোধনী আছিল তেওঁ উইড্ৰ কৰা নাই গতিকে মই প্ৰশ্নতে মাননীয় সদস্য অখিল গগৈ উত্থাপন কৰা সংশোধনী গৃহীত কৰা হওক যিসকল সপক্ষে আছে কওক হয়
যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ নহয় সাপেক্ষে সংশোধনীটো নাকচ হ'ল। প্ৰশ্নটো হ'ল যে দফা নং 21 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে দফা নং 21 বিধেয়কখনৰ অংশ হ'ল। দফা নং 22ৰ পৰা 29লৈ কোনো সংশোধনী নাই। এতিয়া মই দফা 22ৰ পৰা 29লৈ সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল যে দফা 22ৰ পৰা 29লৈ বিধেয়কখনৰ অংশ হ'ব। যিসকল সদস্য সপক্ষে আছে কওক হয়। মই ভাবোঁ যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে দফা 22ৰ পৰা 29 বিধেয়কখনৰ অংশ হ'ল। দফা নং 30ত কমলাক্ষদেৱ পুৰকাশ্য ডাঙৰীয়াৰ সংশোধিত আছিল। তেখেতে যিহেতু সংশোধনী প্ৰস্তাৱটো উঠাই লৈছে, প্ৰশ্নটো হ'ল যে দফা নং 30 বিধেয়কখনৰ অংশ হ'ব। যিসকল সদস্য সপক্ষে আছে কওক হয়, যিসকল আছে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে দফা নং 30 বিধেয়কখনৰ অংশ হ'ব। এতিয়া দফা নং 31 আৰু 32 কোনো সংশোধনী নাই। এতিয়া মই দফা 31 আৰু 32 সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল 31 আৰু 32 বিধেয়কখনৰ অংশ হ'ব। যিসকলে সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে দফা 31 আৰু 32 বিধেয়কখনৰ অংশ হ'ব। এতিয়া দফা নং 33 মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া এতিয়া সংশোধনী আছিল। যিহেতু তেওঁ সংশোধনীটো উঠাই লৈছে, গতিকে প্ৰশ্নটো হ'ল যে দফা নং 33 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে দফা নং 33 বিধেয়কখনৰ অংশ হ'ব। দফা নং 34 আৰু 35ত কোনো সংশোধনী নাই। এতিয়া মই দফা 34 আৰু 35 সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল দফা 34 আৰু 35 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে দফা 34 আৰু 35 বিধেয়কখনৰ অংশ হ'ব। দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনামত সংশোধনী নাই। এতিয়া দফা নং 1 পৰিসৰ আৰম্ভণ আৰু শিৰোনামা সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল দফা নং 1 পৰিসৰ আৰু আৰম্ভণ শিৰোনামা বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল সদস্য বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে দফা নং 1 পৰিসৰ আৰু আৰম্ভণ শিৰোনামা বিধেয়কখনৰ অংশ হ'ল। মাননীয় শিক্ষামন্ত্ৰী এতিয়া বিধেয়কখন পাৰিত কৰিবলৈ উত্থাপন কৰিব। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, মই দ্য আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড বিল 2024 পাৰিত কৰাৰ বাবে সদনত উত্থাপন কৰিব। এতিয়া মই মন্ত্ৰী ডাঙৰীয়াৰ দ্বাৰা বিধেয়কক পাৰিত কৰাৰ প্ৰস্তাৱটো সদনৰ ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল যে আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড বিল 2024খন পাৰিত কৰা হওক। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো গৃহীত হ'ল আৰু বিধেয়কখনো পাৰিত হ'ল। এতিয়া কাৰ্যসূচী নং 14 দ্য আছাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024। এতিয়া মাননীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া দ্য আছাম টুৰিজিম ডেভেলপমেণ্ট ৰেজিষ্ট্ৰেশ্যন বিল 2024খন বিবেচনাৰ বাবে প্ৰস্তাৱ উত্থাপন কৰিব। মাননীয় অধ্যক্ষ মহোদয়, মই আপোনাৰ অনুমতি সাপেক্ষে দ্য আছাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024 বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো বিবেচনাৰ বাবে সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল দ্য আছাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024খন বিবেচনাৰ বাবে লোৱা হওক। যিসকল সদস্য সপক্ষে আছে কওক হয়, যিসকল সদস্য বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। এতিয়া বিধেয়কখন সদনত দফাই বিবেচনাৰ বাবে লোৱা হ'ল। দফা নং 2 মাননীয় সদস্য শ্ৰীমতী নন্দিতা দাস আৰু তেখেতৰ সহযোগীসকলৰ এটা আৰু অখিল গগৈ 3টা সংশোধনী প্ৰস্তাৱ আছে। এতিয়া মই অনুৰোধ কৰিব বিচাৰিছোঁ নন্দিতা দাস তেখেতসকলৰ যিখিনি আৰু কেইটামান আছে আপোনালোকৰ সংশোধনী, গতিকে গোটেইকেইটা যিমান সংশোধনী আপোনালোকৰ দলৰ আছে উত্থাপন কৰি আপুনি বক্তব্য আৰম্ভ কৰক। মাননীয় উপাধ্যক্ষ মহোদয়, আছাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024 এইটোত মই কেইটামান সংশোধনী দিছিলোঁ। প্ৰথম ক্লজ
2 এটা সংশোধনী আছিলে ইন লাইন 2 2 words whether registered as such or not substitute by must be registered ইয়াৰ পাছত সংশোধনী আছিলে amendment of clause 16 yet asile I beg to move that provided that the state government by notification publish 3 নম্বৰটো আপোনালোকৰ এটা সংশোধনী আছিল 3 নম্বৰটো উঠাব মই ভাবিছো মোৰটো কৈ দিও মানে গোটেইখিনি আপোনালোকে একেলগে উঠাই পেলাই আপোনালোকে বক্তব্য আৰম্ভ কৰিলে তেতিয়া আৰু বাৰে বাৰে কৈ থাকিব নালাগে টাইমো কম লাগিব গোটেইখিনি আপোনালোকৰ 3 নম্বৰত আছে 2 নম্বৰত আছে তাৰ পিছত 3 নম্বৰত আছিল 5 নম্বৰত আছে in sub clause after sub clause তাৰপিছত 16 নম্বৰ 17 নম্বৰ গোটেইকেইটা উঠোৱা বুলিয়ে কৈ দিওঁ নেকি অধ্যক্ষ মহোদয় উঠাইছো বুলিয়ে ক'লো কাৰণ এটুক বেছিকে কৈ থাকিলে দীঘলীয়া হৈ যাবগে উপাধ্যক্ষ মহোদয় মোৰ প্ৰথম যেটো আছিল এমেন্ডমেন্টটো হেতু আছিল যে যেটো আমাৰ যিখিনি আমি আছিল সাৰ্ভিস প্ৰভাইডাৰ যিখিনি গভৰ্নমেণ্টে অলৰেডি তেওঁলোকে এখন লিষ্ট দিছে এই সাৰ্ভিস প্ৰভাইডাৰখিনিৰ লিষ্ট এখন আমি পাইছো ইয়াত বহুত দীঘলীয়া আছে যে হোটেল হেৰিটেজ বাংলো ৰিসোৰ্ট মোটেলস হোমষ্টে টেন্ট একমোডেশন ক্যাম্পিং ফেসিলিটি ৰেষ্টুৰেণ্ট ধাবা গেষ্ট হাউচেছ কেফেটেৰিয়াছ বাৰ্ছ ৱেবছাইট এনে কুজিন ৱাটাৰ ছাপোৰ্টছ মই গোটেইখিনি নাগাওঁ আৰু তে এই গোটেইখিনি যিখিনি সাৰ্ভিস প্ৰভাইডাৰ আছিল আমি সংশোধনটো এইকাৰণে দিছোঁ যে লাষ্টত যেটো সেকশন 2p ৰোমান 5 6 7 7ত আছে যে and similar service provider providing service to the tourist whether registered as such or not as such or not আমি কৈছো যে ইয়াত ৰেজিষ্ট্ৰেচনটো মাষ্ট কৰিব লাগে কাৰণ যিখিনি আমাৰ গেষ্ট বা বিভিন্ন ৰাজ্যৰ পৰা হোক বা বিভিন্ন অন্তৰাষ্ট্ৰীয় হোক যিখিনি দেশ বিদেশৰ পৰা পৰ্যটক আমাৰ অসমলৈ আহিব তেওঁলোকক প্ৰথমতে সাৰ্ভিস প্ৰভাইডাৰ সকলে লগ পাব বিভিন্ন মাধ্যমেৰে যিখিনি লিষ্ট আমি ইয়াত পালো তে এই সকল ব্যক্তি এই সাৰ্ভিস প্ৰভাইডাৰ সকলৰ যাতে কোনো ঠক প্ৰবঞ্চনা মিসগাইড বা অন্য কোনো প্ৰৰোচনাত বা কোনো বিপদত পৰা এনেকুৱা কোনো এক্টিভিটি যাতে নহয় এই ক্ষেত্ৰত চৰকাৰৰ হাতত সকলো ধৰণৰ তথ্য থকাৰ প্ৰয়োজন আছে সেইকাৰণে আমি কৈছো যে আমাৰ ৰেজিষ্ট্ৰেচনটো মাষ্ট হ'ব লাগে কাৰণ ৰেজিষ্ট্ৰেচন যদি নাথাকে তেতিয়াহলে তেওঁলোক দায়বদ্ধ হৈ নাথাকিব তো ৰেজিষ্ট্ৰেচন যে থাকিব লাগে বুলি অধ্যক্ষ মহোদয় কৈছো মই ভাবো যে মন্ত্ৰী মহোদয় কথাটো প্ৰয়োজন বুলি ভাবি এই সংশোধনটো মোৰ মানি ল'ব লগতে মই সেকশন 16 লৈ যাওঁ সেকশন 16ত যেটো সংশোধন আনিছিলো যে আমাৰ যিখিনি এপিলেট অথৰিটি যিখিনি কৰা হৈছে এপিলেট অথৰিটিৰ কাম কি হ'ব যে অথৰিটি যেটো হৈছে ডাইৰেক্টৰ ডিপাৰ্টমেন্টৰ ডাইৰেক্টৰ টুৰিজমৰ ডাইৰেক্টৰ তেওঁ হল অথৰিটি আৰু তেওঁৰ যদি কোনো কিবা হুকুম কিবা বিসংগতি থাকে ভুল থাকে কাৰবাৰ কাৰণে এটো ক্ষতিকাৰক হয় তে এই গোটেইখিনি হুকুম চোৱাচিতাৰ কাৰণে এপিলেট অথৰিটি বুলি এখন অথৰিটি গঠন কৰা হৈছে তে এই এপিলেট অথৰিটিখনৰ কোন কাক দিয়া হ'ব কোন সকল কৃতিত্বশীল ব্যক্তি থাকিব দায়িত্বশীল ব্যক্তি থাকিব সেই কথাটো ইয়াতে উল্লেখ নাই একেনে মহোদয় মই মন্ত্ৰী মহোদয়ৰ পৰা এটো ক্লিয়াৰ হ'ব বিচাৰিছো কাৰণ এই অথৰিটিখনৰ যথেষ্ট পাৱাৰো আছে যথেষ্টখিনি ক্ষমতা দিয়া আছে ইয়াতে লিখা আছে 8ত সেকশন 8ত an order passed by the appellate authority under this act shall be executable by the authority as a degree of civil court and for this purpose the appellate authority shall have all the powers of a civil court যে যেহেতু পাৱাৰখিনি যথেষ্ট দিয়া আছে তে সেই কাৰণে কোন সকল ব্যক্তি appellate authority যিখন কমিটি হ'ব বা ব্যক্তি হ'ব তেওঁলোকক কাক দিয়া হবে কথাটো কিন্তু ইয়াতে উল্লেখ নাই তে এইটো কথা ইয়াত উল্লেখ থাকিলে মহোদয় ভাল আছিল আমি এইটো মন্ত্ৰী মহোদয়ৰ পৰা ক্লিয়াৰ হ'ব বিচাৰিছো লগতে সেকশন 17ত ৰিভিজনেল অথৰিটি ইয়াত উল্লেখ কৰা আছে যে এপিলেট অথৰিটিয়ে যদি কোনো
উচ্চ পৰ্যায়ৰ বিষয়া থাকে তাতে চৰকাৰ পক্ষৰ উচ্চ পৰ্যায়ৰ বিষয়া থাকে সেক্ৰেটাৰী বা প্ৰিন্সিপাল সেক্ৰেটাৰী লেভেলৰ তেওঁলোকে অথৰিটিয়ে কিবা ভুল হুকুম তেওঁলোকে বিবেচনা কৰি নতুন হুকুম জাহিৰ কৰিব আৰু এই হুকুম অথৰিটিয়ে মানিব লাগিব ইয়াক ইমপ্লিমেণ্ট কৰিব এপিলেট অথৰিটি থকাৰ পাছত কি কাৰণে ৰিভিজনেল অথৰিটিৰ প্ৰয়োজন হয় এই কথাটো আমি প্ৰয়োজন বুলি ভাবা নাই সেইকাৰণে এপিলেট অথৰিটি থকাৰ পাছত ৰিভিজনেল অথৰিটিৰ প্ৰয়োজন নাই সেই কথাটোকে আমি ইয়াত উল্লেখ কৰিছোঁ তে মহোদয় ইয়াৰ কাৰণে এইটো ডিলিট কৰিবই দিছোঁ আমি ডিলিট হ'ব লাগে ৰিভিজনেল অথৰিটি থাকিব নালাগে ইয়াৰ পাছত ষ্টেটিষ্টিকেল ইনফৰমেশ্যন মহোদয় এইটোত আমি এটা এমেণ্ডমেণ্ট আনিছোঁ দে ইয়াত 18 sectionত clause 2 তাতে আছে in the event that the person who is subject to providing the statistical information under this act fails to provide such statistical information within the period as may be prescribed he shall on non-compliance be subject to penalty imposed by the said authority as per the provision of act or rules thereof তো ইয়াতে এটা পেনাল্টিৰ কথা আছে যেহেতু পেনাল্টি কিমান হ'ব কি হ'ব এই কথাটো ইয়াত উল্লেখ নাই যে গোটেই কথাখিনি বহুখিনি কথা আমি ক্লিয়াৰ হ'ব পৰা নাই এপিলেট অথৰিটি কোন থাকিব ৰিভিজনেল অথৰিটিৰ প্ৰয়োজন কিয় আছে যেহেতু অলৰেডি এপিলেট অথৰিটি এখন আছে আৰু পেনাল্টিত কি ধৰা হৈছে কিমান টকা ধাৰ্য কৰা হৈছে কেনেধৰণৰ দুখবিলাকত ষ্টেটিষ্টিকেল ইনফৰমেশ্যন ডাটা ভুল কৰি দিয়াত ঠিক আছে আমি বুজি পাইছোঁ কিন্তু কিমান টকা ধৰা হ'ব এই কথাবিলাক যদি আমাৰ এই বিলখনত উল্লেখ নাথাকে মই ভাবোঁ যে আমি ক্লিয়াৰ নহ'ম মহোদয় মই এই এমেণ্ডমেণ্টখিনিৰ বাহিৰে মই দুআষাৰমান ক'ব বিচাৰিছোঁ যে টুৰিজিম ডিপাৰ্টমেণ্ট এটা বহুত ইম্পৰ্টেণ্ট ডিপাৰ্টমেণ্ট হয় যিটো ডিপাৰ্টমেণ্টৰ পৰা আমি ৰাজহ সংগ্ৰহ কৰি আমাৰ ৰাজ্যৰ GDP আমি টনকিয়াল কৰিব পাৰোঁ আমাৰ অসমত যিটো 22-23 ইয়াৰ আছিলে ফাইনেন্সিয়েল ইয়াৰ তাতে মাত্ৰ আমাৰ 2.65 কৰোৰ আমি কালেক্ট কৰিবলৈ চৰকাৰ সক্ষম হৈছে টুৰিজিম ডিপাৰ্টমেণ্টৰ পৰা কিন্তু ৱেৰেজ আমি অসম এখন এনেকুৱা ৰাজ্য যিখন ৰাজ্য আমাৰ টুৰিজিমৰ ক্ষেত্ৰত যিখিনি আমাক পটেনচিয়েলিটি প্ৰয়োজন আছে গোটেইখিনি আমাৰ আছে আমি যদি কওঁ যে আমাৰ ধৰ্মীয় স্থান আমাৰ সত্ৰসমূহ মঠ মন্দিৰ লগতে আমাৰ ৰজাদিনীয়া কীৰ্তিচিহ্নবোৰ আমাৰ অসমৰ সেউজীয়া পাহাৰ পৰ্বত আমাৰ ফৰেষ্টৰ নেশ্যনেল পাৰ্ক ৱাইল্ড লাইফ চেঞ্চুৰী এনে বহু ধৰণৰ আমাৰ টি গাৰ্ডেনবিলাক আমাৰ বহুতবোৰ আছে যিবিলাকক আমি আকৰ্ষিত কৰি আমি বাহিৰৰ পৰা টুৰিষ্ট আমি হয়তো কিছু আমাৰ ৰাজহ বৃদ্ধি কৰিব পাৰোঁ আমাৰ GDP বৃদ্ধি কৰিব পাৰোঁ কিন্তু আমি দেখিছোঁ যে অন্যান্য ৰাজ্যবিলাকৰ তুলনাত যেনে মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ গুজৰাট কেৰালা তামিলনাডু জম্মু কাশ্মীৰ আৰু বহুতো এনেকুৱা ৰাজ্য আছে যিবোৰ ৰাজ্যত টুৰিজিমে যথেষ্টখিনি তেওঁলোকৰ টুৰিজিমৰ পৰা যথেষ্টখিনি GDP শ্বেয়াৰ হৈছে সেই ৰাজ্যবিলাকত কিন্তু আমি দেখিছোঁ যে আমাৰ ৰাজ্যত আমি বহুত পিছ পৰি আছোঁ টকা পইচাৰ ক্ষেত্ৰত যথেষ্টখিনি বছৰ নিশ্চয়কৈ দিয়া গৈছে কিন্তু আমি কি কাৰণে আমি ইমানখিনি পিছ পৰি আছোঁ এই কথাখিনি কিন্তু মাননীয় উপাধ্যক্ষ মহোদয় চিন্তনীয় বিষয় কাৰণ আমাৰ চুবুৰীয়া ৰাজ্য মেঘালয় আমাৰ সৰু ৰাজ্য এখন তাতে কিন্তু 7% GDP টুৰিজিমৰ পৰা আহে তো ৱেৰেজ আমাৰ যিটো আমি পাইছোঁ 2.65 কৰোৰ এইখিনি আমাৰ 0.01ও নহয় আমি বহুত পিছ পৰি আছোঁ সেইকাৰণে মহোদয় আমি ভাবোঁ যে মন্ত্ৰী মহোদয় এই বিভাগটোক যথেষ্ট শক্তিশালী কৰক কাৰণ টুৰিজিমৰ জৰিয়তেও আমি আমাৰ ৰেভিনিউ কালেকশ্যন কৰি আমাৰ ষ্টেট GDP আমি বৃদ্ধি কৰিব পাৰোঁ মই ভাবোঁ যে কোনো ক্ষেত্ৰত আমি টুৰিজিমৰ ক্ষেত্ৰত আমি পিছ পৰি থকা আমাৰ নহয় আমাৰ যথেষ্টখিনি প্ৰাকৃতিক সম্পদ বা অন্যান্য সম্পদ আছে মাননীয় উপাধ্যক্ষ মহোদয় আমাৰ যিটো শিৱসাগৰ এখন হিষ্টৰিকেল আমাৰ জিলা আৰু এই জিলাটো বহুতখিনি আমাৰ স্থান আছে যিবোৰ আমি টুৰিজিমৰ জৰিয়তে ডেভেলপ কৰি কিনে আমি ৰাজহ আহৰণ কৰিব পাৰোঁ আমাৰ সেই কিছু জিলাৰ নাম মই উল্লেখ কৰিব বিচাৰিছোঁ মহোদয় নাজিৰা অসমৰ এক ঐতিহাসিক ঠাই বিশ্ব ঐতিহ্যৰে দিশে আগবঢ়া চৰাইদেউ মৈদান এই নাজিৰাত অৱস্থিত আহোম ৰাজত্বকালৰ গৌৰৱোজ্জ্বল ইতিহাসৰ সাক্ষ্য বহন কৰি অহা নাজিৰাতে ব্ৰিটিছ শাসনৰ অসম কোম্পানী লিমিটেডৰ কাৰ্যালয় আছিলে আহোম ৰাজত্বকালৰ 194টা ঐতিহাসিক স্থান নাজিৰাত আছে
এই ঐতিহাসিক স্থানৰ ভিতৰত মোগল সাম্ৰাজ্যৰ তাজমহলতকৈও পুৰণি গৰখীয়া দৌলটো, যিটো যোগতলী মৌজাৰ নাওখৰীয়া গাঁৱত অৱস্থিত। স্বৰ্গদেউ প্ৰতাপ সিংহই নিৰ্মাণ কৰা এই ঐতিহ্য ক্ষেত্ৰখনলৈ পৰ্যটকৰ কিছু নতুন সম্ভাৱনীয়তা কথা চিন্তা কৰিব পৰা যায় নেকি? ভাৰতৰ স্বাধীনতা আন্দোলনৰ এক যাত্ৰা আৰম্ভ হৈছিল নাজিৰাৰ পৰা, যি গৈ গোলাঘাটত এক গণবিদ্ৰোহৰ ৰূপ লৈছিল। পিয়লি ফুকনৰ নামেৰে আহোম ৰাজত্বকালত নাজিৰাৰ আঠখেল মৌজাত এটি দল নিৰ্মাণ কৰা হৈছিল। অসমৰ পৰ্যটন মানচিত্ৰতে ঐতিহাসিক স্থানসমূহৰ সংলগ্ন কৰাৰ থল আছে। নাজিৰাৰ বৰশিলৰ পৰ্যটকৰ বাবে এক অতি মনোৰম ঠাই। এই স্থানত প্ৰণালীবদ্ধভাৱে উন্নীত কৰাৰ থল আছে। অসম পথ নিৰ্মাণৰ কাম পোনপ্ৰথমবাৰলৈ আহোমসকলেই কৰিছে। আৰু আপোনালোকৰ স্পিকাৰ আছে, এই লিষ্টখন মই গাই দিম, মই ছাবমিট কৰি দিম। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ খুব ওচৰতে, আমাৰ গুৱাহাটীৰ খুব ওচৰতে আমাৰ বহু মনোমোহা ঠাই আছে। মই কেইবাবাৰো বিধানসভাত কথাটো উত্থাপন কৰিছোঁ যে আমাৰ লাম্পি অঞ্চল, আমাৰ লাম্পি অঞ্চলত যথেষ্টখিনি পটেঞ্চিয়েলিটি আছে। আমাৰ এখন মিনি শ্বিলং বুলিও ক'লেও ভুল নহ'ব, য'ত নেকি আমি প্ৰাকৃতিক সৌন্দৰ্যৰ পৰা ভৰপূৰ এটা অঞ্চল, যিটো অঞ্চলকো আমি ডেভেলপ কৰি কেনে আমি টুৰিষ্টক এট্ৰেকশ্যন কৰাৰ কাৰণে আমি কাম কৰিব পাৰোঁ। সেইখিনি যিহেতু ৰিজাৰ্ভ ফৰেষ্ট হয়, নিশ্চয়কৈ আমি PWD বা কিছু আইন কানুনৰ বাধা আছে। আমি বিচাৰোঁ যে আমাৰ মন্ত্ৰী মহোদয়ে সেই অঞ্চলবিলাক, ফৰেষ্ট যিহেতু এলেকা আছে, ফৰেষ্টৰ ফাণ্ডৰ জৰিয়তে তাতে যদি পৰ্যটকৰ কাৰণে কিছু RB তৈয়াৰ কৰি বা অন্য কিছু তেওঁলোকক থকাৰ কাৰণে ব্যৱস্থা কৰি সেই অঞ্চলবিলাক পৰিদৰ্শন কৰাও আমাৰ টুৰিষ্টসকলক সুবিধা কৰি দিয়ে। মই ভাবোঁ যে এনেকুৱা অঞ্চল, যিটো গুৱাহাটীত আহিয়ে বাহিৰৰ পৰা টুৰিষ্ট আহিয়ে খুব ওচৰৰ অঞ্চল এটাত গৈ তেওঁলোকে মনোমোহা দৃশ্য, প্ৰাকৃতিক সৌন্দৰ্য তেওঁলোকে দেখা পাব। ঠিক তেনেধৰণে অধ্যক্ষ মহোদয়, উকিয়াম অঞ্চল আছে। এই অঞ্চলবিলাকতো আমাৰ ভাবোঁ যে আপোনালোকৰ আৰু দুইজন স্পিকাৰ আছে। মই শেষত মোৰ যিকেইটা এমেণ্ডমেণ্ট, মই লিষ্টখন দিম, মোৰ যিকেইটা এমেণ্ডমেণ্টটো পিছত আমি আহি যাম। মই ভাবোঁ যে এইকেইটা মই ক্লিয়াৰ যদি হওঁ নিশ্চয়কৈ ভাল পাম। ঠিক আছে, তো আমিনুল ক'ব না কোনে? আপুনি ক'ব। মাননীয় অধ্যক্ষ মহোদয়, দ্য আসাম টুৰিজম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024, এই সংক্ৰান্তত বিলত আমি দুটা এমেণ্ডমেণ্ট দিছোঁ, কিন্তু আমি কিছু প্ৰাসংগিক কথা অলপ কৈ ল'ব বিচাৰিছোঁ। আৰু তাৰ আগতে মন্ত্ৰী মহোদয়ক মই এটা কথা ক'ব বিচাৰিছোঁ যে তেখেত যিহেতু BSCৰ মিটিঙত নাছিলে, BSC মিটিঙত এইটো সিদ্ধান্ত হৈছিলে যে বিলৰ আলোচনা কৰোঁতে সামগ্ৰিকভাৱে যিটো বিষয়ৰ বিল হয়, এই বিষয়টোৰ ওপৰত বিভিন্ন দিশ খুঁটিনাটিবিলাক আলোচনা কৰিব পৰা যাব সাধাৰণ আলোচনাত। অলপ আগতে মন্ত্ৰী মহোদয়ে কৈছিল যে এইটো কাটমোচন নহয়, ঠিক এনেকুৱা নহয়। BSCত আমাৰ ডিচিশ্যন হৈছিল যে কাটমোচন নহ'লেও, যে অধ্যক্ষ মহোদয়ে এই কথাটো 2 বছৰৰ পৰাই কৈ আছে যে যিটো বিষয়ৰ ওপৰত বিল থাকে সেই বিষয়টোৰ ওপৰত সামগ্ৰিকভাৱে কিছু আলোচনা সাধাৰণ আলোচনাত আহিব লাগে। তো যিয়ে নহওক, এতিয়া অসমত পৰ্যটন উদ্যোগৰ বিকাশৰ ক্ষেত্ৰত এই বিলখনে কিমানখিনি অৰিহণা যোগাব, এই কথাটো মই পিছত আহি আছোঁ। প্ৰথমতে আমি সামগ্ৰিকভাৱে অসমৰ পৰ্যটন ক্ষেত্ৰৰ চিত্ৰটো অলপ মই দাঙি ধৰিব বিচাৰিছোঁ। যে অসমত আমি জানো যে কাজিৰঙা বা আমাৰ যিখিনি অভয়াৰণ্য আছে বা 2-এটা জেগা আছে য'ত অলপ বাহিৰৰ পৰা পৰ্যটক আহে, বেছিকৈ আকৰ্ষিত হয়। কিন্তু আমাৰ যিখিনি ঐতিহাসিক যিখিনি কীৰ্তিচিহ্ন আছে, তাৰ লগতে এটা কথা আমি বাৰে বাৰে অসম বিধানসভাত কৈ আছিলোঁ যে আমি ৱাটাৰ বেছড টুৰিজিম ছেক্টৰটো ডেভেলপ কৰাৰ অসমত যথেষ্ট থল আছে, কিন্তু এইটো অসমত আমি খুব শোচনীয়ভাৱে ব্যৰ্থ হ'লোঁ। আমি কেৰেলাত দেখিছোঁ, তামিলনাডুত আৰু মধ্যপ্ৰদেশত তেওঁলোকে বেক ৱাটাৰ মানে যিটো টুৰিজিম ডেভেলপমেণ্ট কৰে, কেৰেলাত আটাইতকৈ বেছি টুৰিষ্ট তেওঁলোকে কৈৰালা হওক, আলেপ্পি হওক বা বিভিন্ন ঠাইত বেক ৱাটাৰ ডেভেলপমেণ্ট কৰি গাঁৱৰ মাজেদি তেওঁলোকে এটা খুঁটিৰ নিচিনা নি তেওঁলোকে পৰ্যটকবিলাক বহুত পৰ্যটক যায়। গতিকে আমাৰ অসমত কিন্তু জলাশয়ৰ অভাৱ নাই, যথেষ্ট জলাশয় আছে। কিন্তু এই জলাশয়বিলাকক অলপ টুৰিষ্ট ছেক্টৰলৈ ডেভেলপ কৰি বাহিৰৰ টুৰিষ্টসকলক আকৰ্ষিত কৰিব পৰাকৈ আমাৰ চৰকাৰৰ একো পৰিকল্পনা আমি এতিয়ালৈকে দেখা নাই। এই বিষয়টো আমি বাৰে বাৰে চৰকাৰৰ দৃষ্টিগোচৰ কৰি আছোঁ। কাৰণ অসমত বহুকেইখন নদী, তাৰপিছত বিল, হ্ৰদ, খুঁটি, উপনদী যথেষ্ট পৰিমাণে আছে। আৰু বহু ক্ষেত্ৰত আমি দেখিছোঁ প্ৰাকৃতিক
সৌন্দৰ্য স্বাভাৱিকভাৱে আছে প্ৰাকৃতিকভাৱে, খালি তাত আমি অলপ চাইণ্টিফিকেলি ডেভেলপ কৰি দিলে বাহিৰৰ পৰ্যটকসকলক আকৰ্ষিত কৰিব পাৰোঁ। গুৱাহাটীত আহিলে বাহিৰৰ ষ্টেটৰ পৰা বহু সময়ত যিবিলাক এছেম্বলি টীম আহে, কমিটিবিলাক আহে, আমাৰ হোষ্টেলত আহিলে আমাক লগ পালে চিনাকি হ'লে আমাক কয় যে আমি ক'ত যাম, কিবা চাব বিচাৰোঁ ওচৰে পাঁজৰে গুৱাহাটীত, তেতিয়া আমি হয়তো ব্ৰহ্মপুত্ৰ চাব বা উমানন্দ এনেকৈ কৈ দিওঁ। মানে তেওঁলোকে যিটো বিচাৰে যে গুৱাহাটী ৰাজধানীৰ ওচৰত আমি ক'ৰবাত অলপ এনজয় কৰিব পৰাকৈ ভাল কিবা আমাৰ টুৰিজমৰ তেনেকুৱা কিবা আছে নেকি, আমি যেতিয়া কৈ দিওঁ কাজিৰঙা, কৈছে সেইটোতো দূৰত আছে। তেওঁলোকে এইটো কয় যে সেই কাজিৰঙাটো দূৰত আছে, আমি পিছত এদিন যাম, আজি 2 ঘণ্টা বা 3 ঘণ্টা ওচৰত আমি চাব পৰাকৈ কি আছে। গতিকে এই কথাটো বহুবাৰ বহিৰাজ্যৰ পৰা অহা আমাৰ বিধায়কসকলে আমাক লগ পাই চিনাকি হ'লে এই কথাটো কয়, আমি তেতিয়া অলপ লাজ পাওঁ। যিহেতু আমি যিখিনি কওঁ যে একোলেণ্ড যাওক বা অমুক যাওক, এইখিনি প্ৰাইভেট ছেক্টৰৰ, মানে গভৰ্ণমেণ্টৰ ফালৰ পৰা আমি তেনেকৈ কৰিব পৰা নাই। আৰু এটা কথা অধ্যক্ষ মহোদয়, আমাৰ গুৱাহাটীৰ যিটো আমাৰ কাছাৰী ঘাটৰ ফালে মানে ব্ৰহ্মপুত্ৰ নদী, উমানন্দ পাহাৰ বা কামাখ্যা মন্দিৰৰ এইখিনিত কিন্তু টুৰিজিম ছেক্টৰ ডেভেলপ কৰাৰ যথেষ্ট এটা থল আছে। ইয়াত যদিও যিহেতু উমানন্দ পাহাৰ মানে যিটো সৌন্দৰ্য বা নদীৰ যিটো ইয়াত সুঁতি বা তাত যিটো প্ৰাকৃতিক সৌন্দৰ্য আছে, এই ক্ষেত্ৰত আমি মন্ত্ৰী মহোদয়ক এটা কথা আমি আপোনাৰ জৰিয়তে ক'ব বিচাৰোঁ যে ইয়াত মাজতে ৰোপৱেৰ এটা চৰকাৰে ব্যৱস্থা কৰিছিল যে ৰোপৱেত, কিন্তু দেখা গ'ল 2nd ডে 3rd ডে 4th ডেৰ পৰা এইটো বিকল হৈ গ'ল। তেওঁলোকৰ নিৰাপত্তাৰ কথা আহি গ'ল, মানে প্ৰায়ে এনেকুৱা হয়, মানে 2 দিন চলিলে তাৰপিছত এমাহ বন্ধ। গতিকে এইটো আৰু অলপ চাইণ্টিফিক ৱেত অলপ ভালকৈ কৰিলে যাতে আমাৰ গুৱাহাটী বেষ্ট ওচৰতে আমাৰ ব্ৰহ্মপুত্ৰ নদীকেন্দ্ৰিক, পাহাৰ আৰু নদীকেন্দ্ৰিক ইয়াতে টুৰিষ্ট ছেক্টৰ কিবা ডেভেলপমেণ্ট কৰিলে বহিৰাজ্যৰ পৰা, যিহেতু গুৱাহাটীটো উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ হয়, এণ্ট্ৰি গেট হয়, গতিকে গুৱাহাটীত আহি বহু লোকে অন্তত আমাৰ গুৱাহাটীৰ ওচৰৰ টুৰিষ্ট যিটো আমি টুৰিজম ছেক্টৰ যিটো আমি ডেভেলপ কৰিম, তাত নিশ্চয় আমাৰ পৰ্যটক যথেষ্টখিনি বৃদ্ধি হ'ব। গতিকে যাতে চলিত বাজেটত নহ'লেও পৰৱৰ্তী বাজেটত যাতে চৰকাৰে ইয়াতে গুৱাহাটীৰ ওচৰত আমাৰ ব্ৰহ্মপুত্ৰ বেষ্ট এটা ৱাটাৰ টুৰিজম ছেক্টৰ ডেভেলপ কৰাৰ কাৰণে যাতে কাম কৰে, কিবা এটা ব্যৱস্থা লয়, আমি এইটো আপোনাৰ জৰিয়তে অনুৰোধ জনাম। আৰু তাৰ লগে লগে ইয়াতে এই বিলখনত যিখিনি ক্ৰাইটেৰিয়া দিয়া হৈছে যে আমাৰ ইয়াত আমাৰ টুৰিষ্ট ছেক্টৰত মানে যিসকল ট্ৰেইনিং দিয়া বা যিসকল টুৰিজমৰ কাৰণে আগবাঢ়ি আছে তেওঁলোকৰ ব্যৱস্থাপনাৰ কাৰণে বা যিকেইখন কমিটি বনোৱা বা তেওঁলোকক এম্পাৱাৰ কৰা, কথাখিনি ঠিকেই আছে, আমি গোটেইখিনি চালোঁ। তো ইয়াতে আমি ক্লজ 15ত আমি আৰু এটা এমেণ্ডমেণ্ট বিচাৰিছোঁ যে আমাৰ এই কমিটিখনে যিসকল মানে টুৰিষ্ট ছেক্টৰত যিসকল ইনভেষ্ট কৰে সেই উদ্যোগীসকলক যাতে প্ৰপাৰ ট্ৰেইনিং দিয়ে আৰু এটা ৰিপৰ্ট তেওঁলোকে দিয়ে যে ইয়াত ছেফটি মেজাৰৰ যিখিনি প্ৰভিজন আমাৰ এই আইনখনে দি আছে, সেই ছেফটি মেজাৰখিনি তেওঁলোকে কেনেকৈ ইমপ্লিমেণ্ট কৰিব এই বিষয়ত তেওঁলোকক এটা প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব লাগে। আৰু যাতে এইখিনি এনচিয়ৰ কৰে তেওঁলোকে ছেফটি মেজাৰৰ গোটেইখিনি তেওঁলোকে লৈছে নে নাই, এই বস্তুটো যাতে কমপক্ষে 6 মাহত এবাৰ যাতে তেওঁলোকে ৰিপৰ্ট কৰে চৰকাৰক, যাতে কোনো দুৰ্ঘটনাত পতিত নহয়। বিশেষকৈ ৱাটাৰ টুৰিজিমত ইয়াত যিখিনি জাহাজ থাকিব বা নাও থাকিব, তাত যিটো তেওঁলোকৰ কাৰণে লাইফ বোট বা যিটো লাইফ জেকেটৰ ব্যৱস্থা বা মুঠৰ ওপৰত এইটো প্ৰশিক্ষণ দিয়া, যিসকলে খুলিব তেওঁলোকক কমিটিয়ে প্ৰশিক্ষণ দিব লাগিব। আৰু ছেফটি মেজাৰটো এনচিয়ৰ কৰিবলৈ চৰকাৰে তেওঁলোকক 6 মাহ পিছে পিছে ৰিপৰ্ট দি থাকিব। এই বিষয়টো মানে সোমাই ল'লে ভাল হয় মোৰ মতে, তেতিয়া ছেফটিটো এনচিয়ৰ হ'ব, তেতিয়া আমাৰ ভয় কৰিব নালাগে। আৰু বাকী আইনখনত আমি দেখিছোঁ যে এটা টুৰিজম ছেক্টৰটো এটা কণ্ট্ৰলিঙৰ ব্যৱস্থা এটা কৰিবলৈ প্ৰয়াস কৰা হৈছে, সেইটোক আমি ধন্যবাদ জনাইছোঁ। কিন্তু তাৰ লগে লগে টুৰিজম ছেক্টৰৰ ব্যাপক ডেভেলপমেণ্টৰ কাৰণে খুব বেছি এটা ইয়াত কৰা নাই, ভৱিষ্যতে সেইখিনি চৰকাৰে কৰিব বুলি মই আশা ৰাখি মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ। গোবিন্দ বসুমতাৰী। মাননীয় অধ্যক্ষ মহোদয়, আজি আমাৰ টুৰিজম বিভাগৰ মাননীয় মন্ত্ৰী মহোদয়ে যিখিনি টুৰিজম সম্পৰ্কে ডেভেলপমেণ্ট আৰু ৰেজিষ্ট্ৰেশ্যনৰ বিল উত্থাপন কৰিছে, যিহেতু টুৰিজম অসমৰ বিত্তীয় অৰ্জনৰ এটা চ'ৰ্চ হয়, সেইকাৰণে ইয়াৰ বিকাশ সাধন কৰাৰ প্ৰয়োজন আছে। আৰু
বহুতে দেখা যায় যে টুৰিজমৰ নামত য'তে মতে বহুত মানুহে ৰিচৰ্ট বা তেনেকৈ টুৰিজম গেষ্ট হাউচ খুলিছে তেওঁলোকক ৰেগুলেশ্যনৰ ক্ষেত্ৰত অনা অসুবিধা আমি দেখিবলৈ পাওঁ বহু সময়ত গভৰ্ণমেণ্ট ৰুলছ ৰেগুলেশ্যনতে তেওঁলোকে পৰিচালনা নকৰে সেইকাৰণে টুৰিজম ডেভেলপমেণ্টৰ যি বিল আনিছে বিলৰ জৰিয়তে আমাৰ টুৰিজমৰ যিখিনি গেষ্ট হাউচ প্ৰাইভেট মেনেজমেণ্ট যিবিলাক টুৰিজম গেষ্ট হাউচ আছে সেইবিলাকৰ নিয়ন্ত্ৰণ কৰাৰ প্ৰয়োজন আছে আৰু সেইবিলাকৰ সংশোধনৰ প্ৰয়োজন আছে এটা ৰেগুলেশ্যনৰ মাজত পৰিচালনা কৰাৰ এটা প্ৰয়োজন আছে যিহেতু টুৰিজম অসমৰ এটা আৰ্নিঙৰ চ'ৰ্চ হয় এই চ'ৰ্চখিনি আমি চৰকাৰী প্ৰক্ৰিয়াৰ মাজেদি এটা শৃংখলাবদ্ধ ৰেগুলেশ্যনৰ মাজত আনি যদি পৰিচালনা কৰা নাযায় তেতিয়াহ'লে অসমত টুৰিজম ডেভেলপমেণ্ট কৰাৰ যি সম্ভাৱনীয়তা আছে বা আমাৰ বিভিন্ন ঠাইৰ পৰা অসমত আহি পেলাই পৰ্যটকসকলক আকৰ্ষণৰ যিখিনি পৰিৱেশ আছে সেইখিনি নষ্ট হোৱাৰ সম্ভাৱনা দেখা যায় সেইকাৰণে আজি এই বিভাগৰ মাননীয় মন্ত্ৰী মহোদয়ে যিখিনি বিল উত্থাপন কৰিছে আৰু টুৰিজম ডেভেলপমেণ্টৰ ক্ষেত্ৰত যিখিনি চিন্তা চৰ্চা কৰি অসমৰ আৰ্থিক দিশত এটা ৰেভিনিউ চ'ৰ্চ ৰেভিনিউ আৰ্ণ কৰা যেতিয়া এটা চ'ৰ্চ আছে ইয়াক ডেভেলপমেণ্ট কৰাৰ যেতিয়া প্ৰচেষ্টা আছে সেইটো আমি খুব ভাল পাইছোঁ আমি বিশেষ আমাৰ অসমৰ বিভিন্ন ঠাইত যিখিনি টুৰিজমৰ সম্ভাৱনীয় তেনেকৈ স্থান আছে BTC অঞ্চলৰ বিশেষকৈ ভূটান বৰ্ডাৰ এলেকাখিনি টুৰিজমৰ এটা ডেভেলপ কৰাৰ থল আছে সেইখিনি যাতে এই আইনৰ আওতাত লাগি এই ডেভেলপমেণ্ট বিকাশৰ যিটো আইন আনিছে বিল উত্থাপন কৰিছে তাৰ আওতাত আনি এই অঞ্চলত টুৰিজম পৰ্যটকসকলে আকৰ্ষণ কৰিব পৰা তেনেকৈ টুৰিজম স্থল গঠন কৰাৰ কাৰণে গঢ়ি তোলাৰ কাৰণে ব্যৱস্থা ল'বৰ কাৰণে মাননীয় মন্ত্ৰী মহোদয় আপোনাৰ জৰিয়তে আহ্বান কৰিব বিচাৰিছোঁ যে বিশেষকৈ ভূটান বৰ্ডাৰ এলেকাত বহুতো প্ৰাইভেট ৰান তেনেকৈ টুৰিষ্ট গেষ্ট হাউচ আছে সেইবিলাকৰ কোনো নিয়ম নীতি নাই বহু সময়ত কিছুমান অনাকাংক্ষিত ঘটনাও ঘটে যিহেতু চৰকাৰৰ দৃষ্টিত চৰকাৰৰ নজৰ সেইবিলাক ৰেষ্টুৰেণ্টভুক্তও নহয় আৰু নিজৰ খেয়াল খুচিমতি পৰিচালনা কৰে তাত কোনো নিয়ম নীতি নচলে আৰু তেনেকুৱা হোৱাৰ ফলত টুৰিজম আকৰ্ষণ কৰাৰ পৰিৱৰ্তে টুৰিজম যিসকলে অসমৰ বাহিৰৰ পৰা আহিব লগা টুৰিষ্ট তেওঁলোকৰ যিখিনি সা সুবিধা দিব লাগে তেনেকৈ সুবিধা দিব পৰা ব্যৱস্থাও নাই তেনেকুৱাবিলাকে এটা নিয়ন্ত্ৰণৰ মাজত এই বিলৰ জৰিয়তে নিয়ন্ত্ৰণ আনি এটা ৰেগুলেশ্যনৰ আণ্ডাৰত আনি নিয়ন্ত্ৰণ কৰাৰ প্ৰয়োজন অনুভৱ কৰোঁ সেইকাৰণে আজি যি বিল উত্থাপন কৰিছে ইয়াত আমাৰ পুৰা সমৰ্থন আছে আমি আশা কৰোঁ এই বিলৰ জৰিয়তে অসমৰ টুৰিজমৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব আৰু অসমত টুৰিজম গঢ়ি তুলিব এইখিনিকে মোৰ বক্তব্য মাননীয় অধ্যক্ষ মহোদয় দ্য আছাম টুৰিজম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল যি মাননীয় মন্ত্ৰী মহোদয়ে আনিছে খুব সুন্দৰ এখন বিল আমি দেখা পাইছোঁ আৰু পঢ়ি চালোঁ বহু গুৰুত্বপূৰ্ণ বিষয়সমূহ ইয়াত সন্নিৱিষ্ট কৰিছে বিশেষকৈ হেৰিটেজ যি বিষয়টো ইয়াত মানে উল্লেখ কৰিছে আৰু ইয়াৰ সংৰক্ষণ প্ৰিজাৰ্ভেশ্যনৰ কাৰণে যিটো মন্ত্ৰী মহোদয়ে উদ্যোগ লৈছে বিলৰ জৰিয়তে ইয়াৰ বাবে মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ আমি যদি ৱেবছাইট চাওঁ যদি যোৰহাটত কোনোবা এজন টুৰিষ্ট যায় ৱেবছাইট যদি চাৰ্চ কৰি পেলাই যোৰহাটত কি কি টুৰিষ্ট স্পট আছে যাব বিচাৰে তে কিছু গুৰুত্বপূৰ্ণ স্থানসমূহ এতিয়াও ৱেবছাইটত উল্লেখ নাই সেইসমূহ আমি অনুৰোধ জনাম এই বিলৰ লগতে ভৱিষ্যত নিৰ্ভৰ কৰিব সমগ্ৰ টুৰিষ্টৰ কথা লৈ বা টুৰিজিমৰ লৈ সেই মাননীয় মন্ত্ৰী মহোদয়ক বিশেষভাৱে ৱেবছাইটটো আপডেট কৰি ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰা গোমধৰ কোঁৱৰৰ যি
ক্ষেত্ৰ এই ক্ষেত্ৰ আমাৰ মৈনীতে মানে স্থাপিত কিন্তু আজিও গোমধৰ কোঁৱৰৰ সেই ছাইট এতিয়াও ৱেবছাইটত আপলোড হোৱা নাই ইয়াৰ লগতে আমি যদি চাওঁ গিবন মানে ৱাইল্ড লাইফ চেঞ্চুৰী যি গিবন ৱাইল্ড লাইফ চেঞ্চুৰী এছিয়াৰ ভিতৰত নাম থকা এটা মানে ৱাইল্ড লাইফ চেঞ্চুৰী গিবন নামৰ খোলক নামৰ এই বান্দৰটোৰ কাৰণে এতিয়াও সন্নিৱিষ্ট হোৱা নাই গভৰ্ণমেণ্ট মানে ৱেবছাইটত বা টুৰিষ্ট এডভাইজাৰ এইসমূহ যদি ৱেবছাইটত চোৱা যায় সন্নিৱিষ্ট হোৱা নাই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম হেৰিটেজৰ যিটো প্ৰসংগ আনিছে এই হেৰিটেজৰ প্ৰসংগত বিশেষকৈ গোমধৰ কোঁৱৰ তৰাতলী ক্ষেত্ৰ ইয়াত সন্নিৱিষ্ট কৰিব লাগে ইয়াৰ লগতে গিবন ৱাইল্ড লাইফ চেঞ্চুৰী সন্নিৱিষ্ট কৰিব লাগে এয়া বিশেষভাৱে মন্ত্ৰী মহোদয়ক মানে অনুৰোধ জনাইছোঁ দ্বিতীয়তে আমি মোৰ পৰিয়াল লৈ পেলাই মই বছৰেকত এবাৰ হ'লেও অসমৰ বাহিৰত যাব চেষ্টা কৰোঁ বছৰেকীয়া পৰীক্ষাৰ শেষত তেতিয়া আমি দেখা পাওঁ যে মই ফৰেইন কাণ্ট্ৰিটো এতিয়ালৈকে গৈ পোৱা নাই বিদেশত আপোনাৰ লগতে এবাৰ সৌভাগ্য হৈছিল বাংলাদেশ যোৱা তেতিয়া এই পাছপৰ্ট বনাইছিলোঁ আৰু পাছপৰ্ট আগত বনোৱা নাছিলোঁ ভৱিষ্যতে ক'ত যাম নাজানো কিন্তু যেতিয়া আমি টুৰিষ্ট ছাইটবোৰ চাওঁ ক'ত ক'ত সুবিধা অসুবিধা আছে বা ব্যৱস্থাত আছে ৰোড ছাইড এমিনিটিজ বিশেষভাৱে টুৰিষ্টৰ কাৰণে খুব প্ৰয়োজন হৈ পৰিছে আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে দায়িত্ব লোৱাৰ পিছত আমি দেখা পাইছোঁ অলপ উদ্যোগ লৈছে নোলোৱা নহয় আৰু ব্যাপকভাৱে উদ্যোগ ল'ব ৰোড ছাইড এমিনিটিজ য'ত টয়লেট খোৱা পানী ব্যৱস্থা থাকে আৰু অকণমান জিৰণি ল'বলৈ বহিবৰ কাৰণে ব্যৱস্থা থাকে এইখিনি যেন ব্যৱস্থা গ্ৰহণ কৰে এই আসাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিলৰ ক্ষেত্ৰতে যিসমূহে টুৰিষ্টৰ কাৰণে তেওঁলোকে বিভিন্ন হোটেল মটেলৰ পৰা আদি কৰি টুৰিষ্ট ছাইট তেওঁলোকে টুৰিষ্টৰ কাৰণে খুলি দিব বা ৰেজিষ্ট্ৰেশ্যন কৰিব অত্যন্ত টুৰিষ্টৰ ৰোড ছাইড এমিনিটিছৰ ব্যৱস্থাও তেওঁ যেন সুনিশ্চিত কৰে এইখিনি যেন বিলৰ লগতে এটা নিৰ্দেশনা যায় যিসমূহে টুৰিজিম ছেক্টৰটোৰ লগত জড়িত হৈ আছে বা ভৱিষ্যতৰ দিনত জড়িত হ'ব মোৰ সৌভাগ্য হৈছিল মই ডিমা হাছাও গৈছিলোঁ আৰু ডিমা হাছাওৰ যিখন আমি তাত দেখিলোঁ লেক মানে উমৰাংচু লেক এই উমৰাংচু লেকটো খুব ধুনীয়া খুব সুন্দৰ আৰু হয়তো বিশ্বৰ পৰ্যটকক আকৰ্ষণ কৰিব পৰা এটা স্থল আছে উমৰাংচু লেকত যোৱাটো ডিমা হাছাও নিৰ্বাচনত গৈছিলোঁ ৰাইজৰ আদৰ মৰম ডিমা হাছাওৰ লোকৰ খুব সুন্দৰভাৱে পাইছিলোঁ কিন্তু তাত যদি আমি চাওঁ যিখিনি ন্যূনতম সুবিধা তাত থাকিব লাগিছিল এতিয়ালৈকে তাত সুবিধা নাই বিশেষভাৱে টুৰিষ্টৰ কাৰণে তাত অলপ সময় জিৰণি ল'বলৈ বয়স্ক যদি লোক যায় তাত বহিবৰ কাৰণে বা তাত টয়লেটৰ ব্যৱস্থা বা তাত অলপ খোৱা বোৱা যদি সুবিধা স্নেক্সৰ পোৱা সুবিধা সেইখিনি যদি অলপ থাকে সৰু বাচ্চা লৈ পেলাই সাধাৰণতে টুৰিষ্টসকল যায় এই সৰু বাচ্চাবোৰৰ কাৰণে অকণমান খেলৰ ব্যৱস্থা এইখিনি যদি ব্যৱস্থা সুনিশ্চিত কৰে ভাল হ'ব মই সামৰিব বিচাৰিম আৰু এটা প্ৰসংগ ক'ব বিচাৰিম মই দেখা পাইছোঁ যে হস্পিটেলিটি খুব প্ৰয়োজন আমি বাহিৰত যেতিয়া অসমৰ বাহিৰলৈ গৈছোঁ তাত কৰিছে আমাৰ অসমতো এতিয়া মাননীয় মন্ত্ৰী মহোদয়ে মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত খুব সুন্দৰ এটা পৰিৱেশ অসমত আহি পৰিছে টুৰিষ্টৰ কাৰণে বিশেষকৈ বিভিন্ন শান্তি চুক্তিসমূহ হোৱাৰ পিছত বড়ো শান্তি চুক্তি হওক ডিমাচা শান্তি চুক্তি আদিবাসী শান্তি চুক্তি ইতিমধ্যে শেহতীয়াকৈ আলফা শান্তি চুক্তি হোৱাৰ পিছত অসমত কিবা টুৰিজিমৰ এটা প্ৰসাৰ হোৱাৰ খুব সুন্দৰ এটা বাতাবৰণ আহিছে গুলি নুফুটা বম নুফুটা এখন অসম হৈ পৰিছে কিন্তু আমি যদি হস্পিটেলিটিৰ ক্ষেত্ৰত আৰু অলপ ট্ৰেইন আপ কৰিব পাৰোঁ আৰু অলপ যদি খুব সুন্দৰকৈ নমস্কাৰ দিয়া খুব ধুনীয়াকৈ তেওঁলোকক অকণমান কথা পাতি পেলাই তেওঁলোকক আদৰ দি পেলাই তেওঁলোকক বহিবৰ কাৰণে ৰিচিপশ্যন কৰিবৰ কাৰণে যদি অলপ ট্ৰেইন আপ কৰি পেলাই এতিয়া আমি গুৱাহাটী এয়াৰপৰ্টত যদি নামোঁ শেহতীয়াকৈ মই দিল্লীৰ পৰা আহোঁতে মোৰ গাড়ী নাছিল মই গাড়ী এটা ভাড়া কৰি পেলাই আহিব লগা হ'ল মোৰ লগত ৰূপক শৰ্মা ডাঙৰীয়া সাক্ষী আছে নগাঁৱৰ বিধায়ক তেওঁ তিৱা সাহিত্য পৰিষদৰ CMৰ গাড়ীত গুচি আহিলে মোৰ গাড়ী নাছিল তেতিয়া তাত দেখিলোঁ ড্ৰাইভাৰসমূহ সাধাৰণতে বহুত বেছি ড্ৰাইভাৰ আৰু যিটো মতাৰ যিটো পদ্ধতি
এই পদ্ধতিটো যদি অকণমান সুকীয়া হয় আৰু এজনে তাত ৰিচিভ কৰে আপোনাৰ কি অসুবিধা আৰু আপোনাক গাড়ীৰ প্ৰয়োজন নেকি বা আপোনাৰ ট্ৰেইনত যাবনে আপুনি ক'ত যায় খুব ৱেলকামটো যদি ধুনীয়াকৈ হয় আৰু আপুনি গাড়ীৰ কথা চিন্তা কৰিব নালাগে আমুক কাউণ্টাৰত গৈ আপুনি গাড়ী পাব এনেকৈ যে ন্যূনতম অকণমান ব্যৱস্থা আমাৰ হয় টুৰিষ্ট খুব আকৰ্ষিত হ'ব আৰু নেক্সট দুনাই তেওঁলোকে আহিবলৈ বিচাৰিব মই মাননীয় মন্ত্ৰী মহোদয় শ্ৰদ্ধা অধ্যক্ষ মহোদয় আপোনাৰ যোগেদি এই বিলখনৰ যোগেদি ভৱিষ্যতৰ দিনত আমাৰ টুৰিজিম ছেক্টৰটো বিকাশ কৰিব আৰু উৎসাহিত কৰিব নতুন প্ৰজন্মক টুৰিজিম ছেক্টৰৰ লগত জড়িত হ'বলৈ এই বিলখনৰ বাবে ধন্যবাদ জনাই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ শ্ৰী ৰচিদ মণ্ডল মই প্ৰথমতে অধ্যক্ষ ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ যে এমেণ্ডমেণ্টৰ লগে লগে অধ্যক্ষ ডাঙৰীয়া প্ৰথমবাৰৰ বাবে যে এই বিভাগৰ ওপৰত এটা যথেষ্ট সময় আলোচনা কৰাৰ সুযোগ দিছে BSCৰ জৰিয়তে গতিকে আজি যি পৰ্যটন বিভাগৰ যি বিল আহিছে আসাম টুৰিজম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল ইয়াৰ ওপৰত আমাৰ দলৰ ফালৰ পৰা 7টা এমেণ্ডমেণ্ট আহিছে মোৰ সতীৰ্থ বিধায়ক নন্দিতা বাইদেৱে ইতিমধ্যে গোটেইকেইটাৰ ওপৰত থুলমূলকৈ কৈছে এটা বস্তু কেৱল ৰৈ গৈছিল বুলি মোৰ মনো হয় যে যিটো ক্লজ 3ত আমি ছাৰ্ভিচ প্ৰভাইডাৰক পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম বুলি আমি এমেণ্ডমেণ্ট দিছিলোঁ য'ত নেকি যিবিলাক ৰেজিষ্ট্ৰেশ্যন দিয়া হ'ব ছাৰ্ভিচ প্ৰভাইডাৰখিনি আমি স্থানীয় বাসিন্দা হোৱাটো আমি এমেণ্ডমেণ্ট আনিছিলোঁ অধ্যক্ষ মহোদয় যে এই বিষয়টোক 3টা ছেক্টৰত ভগাব পাৰোঁ যে প্ৰয়োজনীয়তা সম্ভাৱনীয়তা আৰু প্ৰত্যাহ্বান পৰ্যটনৰ প্ৰয়োজনীয়তা সম্ভাৱনীয়তা আৰু ইয়াৰ প্ৰত্যাহ্বান চৰকাৰৰ লগত আমিও একমত আমি সকলোৱে একমত যে আমাৰ প্ৰয়োজন আছে যে দ্ৰুতভাৱে বিকাশ লাভ কৰা আৰু আটাইতকৈ বেছি ডাঙৰ আৰু আটাইতকৈ বেছি ৰেভিনিউ দিব পৰা আটাইতকৈ বেছি কৰ্মসংস্থাপন দিব পৰা ছাৰ্ভিচ ছেক্টৰৰ উদ্যোগেই হৈছে টুৰিজম যাৰ যথেষ্ট পৰিমাণৰ সম্ভাৱনা আমাৰ অসমত আছে যদি আমাৰ অসমৰ সম্ভাৱনা থকাৰ যদি দেখা যায় যে এশিঙীয়া গড়েই কওক যিটো বন্যপ্ৰাণীৰ ক্ষেত্ৰত বা বিৰাল প্ৰজাতি কিছুমান অসমত আছে যে প্ৰাকৃতিক সৌন্দৰ্যৰ কথাই কওক বা যিটো ইক' টুৰিজিমৰ কথাই কওক বা আমাৰ সাংস্কৃতিক বৰণীয়া আমাৰ যিটো সাংস্কৃতিক বৈচিত্ৰতা এই গোটেইবিলাক আনকি 1823 খ্ৰীষ্টাব্দত যিটো চাহৰ যিটো আৱিষ্কাৰ হয় তাৰপিছত যিটো আপোনাৰ সেউজীয়া চাহ বাগিচা ইয়াৰ ওপৰত আৰু বৰ্তমান গুৱাহাটীত যে উত্তৰ পূৰ্বাঞ্চলৰ গোটেইকেইটা ৰাজ্যৰ কাৰণে গুৱাহাটী চিকিৎসাৰ কাৰণে হাব হৈ গৈছে গতিকে এনেকুৱা ধৰণৰ পৰ্যটকক আকৰ্ষণ কৰিব পৰা যথেষ্ট পৰিমাণৰ আমাৰ সম্ভাৱনা আছে কিন্তু আমি কিছুমান চেলেঞ্জত আমি দেখা পাইছোঁ যে চৰকাৰে দেখা গৈছে এই বছৰ বাজেটত কিমান দিছে মাত্ৰ 100 কোটি টকা যদিও উৰ্পদ বিল বা কামাখ্যা ধামৰ বিকাশৰ কাৰণে এনেকুৱা ধৰ্মীয় শিৱসাগৰৰ উন্নয়নৰ কাৰণে কিছুমান আঁচনি লৈছে কিন্তু মই ভাবোঁ যে এইখিনি যথেষ্ট নহয় যে আজি মোৰ আমাৰ সন্মানীয় বিধায়ক আমাৰ ৰূপজ্যোতি কৰ্মীয়ে ডিমা হাছাওৰ কথা কৈছে যে মই নিজৰো সৌভাগ্য হৈছিল ডিমা হাছাও যে অসমৰ কাশ্মীৰ বুলি ক'ব পাৰি যে ডিমা হাছাও অসমৰ কাশ্মীৰ য'ত নেকি আমি অলপ চেষ্টা কৰিলে ভাৰতবৰ্ষৰ তথা বিশ্বৰ বিভিন্ন প্ৰান্তৰ আমি টুৰিষ্টক তাত আকৰ্ষিত কৰিব পাৰি কিন্তু চৰকাৰে যি ধৰণে তাতে পদক্ষেপ ল'ব লাগিছিল সেই ধৰণৰ পদক্ষেপ আমি দেখা পোৱা নাই যে ইমানখিনি প্ৰচুৰ সম্ভাৱনা থকাৰ পিছতো আৰু ৰাজ্যৰ অৰ্থনৈতিক ভেটি সবল কৰাৰ উপৰিও যথেষ্ট সংখ্যক কৰ্মসংস্থাপন দিব পৰা সম্ভাৱনীয়তা থকাৰ পাছতো অসমত পৰ্যটন বিভাগৰ কাম কাজৰ বিশেষ কোনো উল্লেখযোগ্য পৰিৱৰ্তন কাৰ্যসূচী আমাৰ চকুত পৰা নাই যে ৱাইল্ড লাইফৰ ক্ষেত্ৰত 1987ত পৰ্যটনৰ যি নীতি প্ৰস্তুত কৰা হৈছিল ইয়াক এতিয়ালৈকে সঠিকভাৱে কিন্তু ৰূপায়ণ কৰা হোৱা নাই ৰেষ্ট্ৰিক্টেড পাৰ্মিট এৰিয়া যিটো কনচেপ্ট যিটো নেকি 1955ত ইম্প'জ কৰা হৈছিল উত্তৰ পূৰ্বাঞ্চলত 1999ত এইটো উইথড্ৰ কৰা হৈছে যদিও এতিয়াও আন্তঃৰাষ্ট্ৰীয় কিছুমান বা বিদেশৰ কিছুমান ৰাষ্ট্ৰৰ নাগৰিকৰ মাজত এই কনচেপ্টটো এতিয়াও আছে যে উত্তৰ পূৰ্বাঞ্চল বা এইবিলাক অঞ্চল ৰেষ্ট্ৰিক্টেড এৰিয়াৰ মাজত আছে নেকি
আৰু আমাৰ ইয়াতে কিছুমান সন্ত্ৰাসবাদী সংগঠন বা কিছুমান আন্দোলন বা এনেকুৱা অপহৰণ এইবিলাকৰ কিছুমান এটা ৰিউমাৰ আছে সেই ৰিউমাৰখিনি আমি অভাৰকাম কৰিব পৰাকৈ আমাৰ তেনেকুৱাকৈ ব্যাপক প্ৰচাৰ কৰাত আমি ব্যৰ্থ হৈছোঁ আৰু ইতিমধ্যে আমাৰ কিছুমান বেছিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ আমাৰ অভাৱ দেখা গৈছে যিবিলাক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰস্থল যে আমি OSAID আমি ইতিমধ্যে কৈ গৈছে যে OSAID ফেচিলিটিজ বা যিটো ঠাই তাত যিখিনি ফেচিলিটি থাকিব লাগে টুৰিষ্টৰ থকাৰ কাৰণেই হওক খোৱাৰ কাৰণেই হওক পানীৰ কাৰণেই হওক এই ফেচিলিটিবিলাকৰ আমি অভাৱ দেখা পাওঁ তাৰোপৰি যদি লক্ষ্য কৰা যায় যে অসমৰ টুৰিজমক ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আকৰ্ষণীয় কৰি তোলাৰ কাৰণে ৰিচাৰ্চ পেপাৰ বিভিন্ন জাৰ্নেল বা অনলাইন আপলোড কৰি পেলাই ইউটিউবত আপলোড কৰি ইয়াক যেনেভাৱে আমি প্ৰচাৰ কৰিব লাগিছিল কিন্তু সেইধৰণে কিন্তু অসমৰ টুৰিজমক আকৰ্ষণীয় কৰাৰ কাৰণে তেনেকুৱা কোনো ৰিচাৰ্চ পেপাৰ বা তেনেকুৱা ধৰণৰ লিটাৰেচাৰ আমি ফটোসহ তেনেকুৱা লিটাৰেচাৰ আমি কিন্তু ক'তো আপলোড কৰা নাই যিটো নেকি অত্যন্ত জৰুৰী আছিল টুৰিষ্টক আকৰ্ষণ কৰাৰ কাৰণে আৰু আমাৰ কিছুমান সুসংহত প্ৰচেষ্টাৰ অভাৱ লক্ষ্য কৰা যায় যে আমি জনসাধাৰণ উদ্যোগী আৰু চৰকাৰ আমাৰ এটা সুসংহত পৰিকল্পনা আৰু প্ৰচেষ্টাৰ প্ৰয়োজন আছে কিছুমান অঞ্চলত কিছুমান সৰু সৰু ক্ৰাইম বা ট্ৰাফিক প্ৰব্লেম বা এনেকুৱা কিছুমান অসুবিধা আছে গতিকে সেই প্ৰব্লেমটো স্থানীয় সমস্যাৰ লগে লগে তাত টুৰিষ্ট অহাটো এফেক্ট কৰে যে সেইবিলাক অঞ্চলত টুৰিষ্টও নাহে গতিকে এইবিলাক বস্তু ৰিজল্ভ কৰাৰ কাৰণে আমাৰ পৰিকল্পনা লাগিব আৰু প্ৰশিক্ষণপ্ৰাপ্ত আমাৰ গাইডো নাই যে টুৰিষ্টক গাইড কৰাৰ কাৰণে যে আমাৰ টুৰিজম ডিপাৰ্টমেণ্টে তেনেকুৱাকৈ গাইডক ট্ৰেইনিঙৰ যে ব্যৱস্থা কৰিব তেনেকুৱা চকুত লগা হোৱা নাই গতিকে পুঁজিৰ নাটনি বা সুসংহত পৰিকল্পনা বা লিটাৰেচাৰ আৰু গৱেষণা উপলব্ধ লিটাৰেচাৰ তাক আন্তৰ্জাতিকভাৱে বা ৰাষ্ট্ৰীয়ভাৱে বহলভাৱে প্ৰচাৰ কৰাৰ যিটো পৰিকল্পনা বা নীতি চৰকাৰৰ হাতত থাকিবলৈ আছিল সেইখিনি দেখিবলৈ পোৱা নাই মই ভাবোঁ চৰকাৰে এইখিনি পদক্ষেপ ল'লে আমাৰ ডিপাৰ্টমেণ্ট উন্নত হ'ব শ্ৰী অখিল গগৈ সন্মানীয় অধ্যক্ষ ডাঙৰীয়া এই যিখন বিল আনিছে দ্য আছাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024 মই যদি প্ৰথম বাক্যটো কওঁ তেতিয়াহ'লে ক'ম যে খুব বেয়া সময়ত এখন দৰকাৰী বিল অনা হৈছে খুব বেয়া সময় আমাৰ টুৰিজিমটো এতিয়া আচলতে ডিক্লাইনিং ষ্টেজত গৈ আছে মানে এটা খুব বেয়া পৰ্যায়লৈ গৈ আছে টুৰিজিমটো বুম এটা হৈছিলে আমাৰ হেৰিয়াৰ পাছত টুৰিজিমলৈ বহুত আমাৰ মানুহ আহিছিলে বাহিৰৰ পৰা কিন্তু এতিয়া খুব ডিক্লাইনিং অসমৰ সঁচাকৈ পৰ্যটন ক্ষেত্ৰটো এতিয়া চব মই এটা এটাকৈ দেখুৱাই দিব পাৰোঁ ৰংঘৰত কিমান কমিছে তলাতল ঘৰত কিমান কমিছে কাজিৰঙাত কিমান কমিছে মানুহ মানে খুব বেয়া আৰু যিকোনো টুৰিষ্ট বিজনেছৰ লগত জড়িত থকা মানুহক সোধক যে টুৰিজিমৰ অৱস্থা বেয়া যিবিলাকে টুৰিজিমৰ নামত ধৰক বিয়া চিয়া পাতি আছে মানে এনেকুৱা ফাংচনবিলাক কৰে তেওঁলোকৰ নিচিনা ৰিজৰ্ট কেইখনমান ভালকৈ চলি আছে তাৰ বাহিৰে টুৰিজিম বিজনেছ খুব সাংঘাতিকভাৱে বেয়া আৰু এই যিখন বিধেয়ক আনিছে এই বিধেয়কখন দেখিলে মানে এতিয়া এই বেয়া সময়খিনিত মানে যিখিনি মানুহ টুৰিজিমৰ লগত লাগি আছে যিবিলাকৰ পলিটিকেল বেকিং নাই আৰু তেওঁলোকৰ কাৰণে সেই মানুহবিলাকে এতিয়া ভয় খাব সেইটো এটা কথা তাৰপাছত এই গোটেই বস্তুটো টুৰিজিমটো মানে এনেকুৱা হৈ গ'ল যে এই গোটেই বিধেয়কখনৰ জৰিয়তে কি কৰিব খুজিছে এই বিধেয়কখনটো আচলতে নকল এখন আমাৰ হিমাচল প্ৰদেশ যিখন টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন এক্ট 2002 তাৰ পৰা নকল মাৰিছে ডাইৰেক্টলি নকল মাৰোঁতে বহুত বস্তু থাকি গৈছে খালি ইয়াতে তো এইখনত কি কৰিছে বেচিকেলি এই বিলখনৰ জৰিয়তে কি কৰি পেলাইছে মানে আমাৰ টুৰিজিম যিবিলাক অফিচাৰ সেই টুৰিজিম অফিচাৰবিলাকক ডিষ্ট্ৰিক্ট অফিচাৰবিলাক আগতে আছিলে কি টুৰিজিম অফিচাৰবিলাকে কোনখন টুৰিষ্ট ক্ষেত্ৰ ঠিক কৰিব লাগে তাৰ কাৰণে ক্ৰিয়েটিভলি তেওঁলোকে সৃষ্টিমূলকভাৱে বস্তুবিলাক নিৰীক্ষণ কৰি এইটো এনেকুৱা কৰিলে ভাল হ'ব তেওঁলোকৰ ঠাইত এতিয়া তেওঁলোকৰ সেই কামটোৰ পৰা নি এতিয়া তেওঁলোকক এনফৰ্চমেণ্ট অফিচাৰ পাতি দিছে কোনখন হোটেলত গৈ ধাপ্পা মাৰিব পাৰিব আৰু 2 টকা খাব পাৰিব এনফৰ্চমেণ্ট অফিচাৰ পাতি দিছে এইটো মানে এই বিধেয়কখনৰ জৰিয়তে কি কৰা হৈছে যে লাইচেঞ্চ পাৰ্মিট ৰাজ এটা টুৰিজিমত লাইচেঞ্চ পাৰ্মিট ৰাজ এটা ডিপাৰ্টমেণ্টটোক আনি দিব খোজা কৈছে এই বিধেয়কখনৰ মূল বস্তুটো মই পঢ়া শুনা কৰি দেখিছোঁ
যিহেতু মই নিজে টুৰিজিম ক্ষেত্ৰৰ লগত জড়িত গতিকে দেখিছোঁ যে এই বিধেয়কখনৰ মূল বস্তুটো এইটোৱে হ'ব এইটো লাইচেঞ্চ চাৰ্জ এটালৈ যাবগৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব সৰু সৰু আমাৰ একদম 100-200 মান ল'ৰাই বাৰ্ডিং কৰাই থাকে টুৰিষ্ট গাইড এই বিদেশৰ পৰা এজন মানুহ আহে তেওঁলোকে গোটেই অসমৰ বিভিন্ন ঠাইলৈ লৈ গৈ দেখুৱাই তেওঁলোকে এদিনত 1500 টকা 2000 টকা 5000 টকা এটা পায় চবকে কৈছে যে তেওঁলোকে ছবি ৰেজিষ্টাৰ কৰিব লাগিব তাৰ কাৰণে পইচা দিব লাগিব এই গোটেই ৰেজিষ্ট্ৰেশ্যনটো কৰাই দিছে এইবিলাক কৰি মানে অলপ ভয় চয় খুৱাই টুৰিজিমটো কাৰো অকণমান বেয়া কৰিবৰ কাৰণে বুদ্ধি উলিয়াইছে আচলতে কি হৈছে মানে অসমত বুমটো কেলে নাইকিয়া হৈ গ'ল জানেনে এটা প্ৰধান কাৰণ হ'ল যে এই আমাৰ এই আদানী বোলা মানুহজনক যেতিয়া এয়াৰপৰ্টটো দি দিলে গোটেই আমাৰ ফ্লাইটৰ খৰচটো বাঢ়ি গ'ল অসমলৈ এতিয়া বম্বেৰ পৰা এজন মানুহ গুৱাহাটীলৈ আহিবলৈ যিমান টকা লাগে তাতকৈ ভিয়েটনামলৈ যাবলৈ বম্বেৰ পৰা কম টকা লাগে অৱস্থা বেয়া সেইকাৰণে মানুহবিলাক চব ভিয়েটনামলৈ গৈছে বাহিৰৰ দেশবিলাক চাবলৈ গৈছে বিদেশ ফুৰিবলৈ গৈছে নৰ্থ ইষ্টটো চাবলৈ কি জীৱনত মানে ভাৰতৰ মানুহবিলাকৰ থাৰ্ড অপশ্যন মান হয় ভাৰতলৈ অহা মানুহবিলাকৰ কাৰণে থাৰ্ড অপশ্যন নৰ্থ ইষ্টটো মোটামুটি ধৰণে এবাৰ আহিলে প্ৰথমতে এটা ছাইড থাকিলে দ্বিতীয়টো বেলেগ এটা কাশ্মীৰলৈ গ'ল দ্বিতীয়টো তৃতীয়বাৰ আমাৰ নৰ্থ ইষ্টলৈ আহে এনেকৈ ধৰণে কৰে নহয় সেই বস্তুটো এতিয়া নাইকিয়া হৈ গৈছে কাৰণ ইমান খৰচী হৈ গৈছে এয়াৰপৰ্টৰ চাৰ্জটো বহুত বেছি হৈ গ'ল আমাৰ ফ্লাইটৰ সেইটো কিবা এটা নকৰিলে টুৰিজিমটো আমাৰ খতম তাৰপিছত আগতে কি হৈছিলে নৰ্থ ইষ্টলৈ অহা মানুহবিলাক গুৱাহাটী এয়াৰপৰ্টত নামিছিলে এতিয়া গুৱাহাটী এয়াৰপৰ্টত নানামে নহয় নাগালেণ্ডলৈ যাবলৈ হ'লে ডিমাপুৰত নামিব এতিয়া অৰুণাচললৈ যাবলৈ হ'লে অৰুণাচলৰ এয়াৰপৰ্ট হৈ গ'ল শ্বিলঙলৈ যাবলৈ হ'লে বৰাপানীত এয়াৰপৰ্ট হৈ গ'ল গতিকে আমাৰ যে আমাৰ এইফালেদি গৈছিলে সেইটো মুদামৰিলে এতিয়া সেই যিটো টুৰিজিমৰ বেলেগ ধৰণৰ প্ৰব্লেম কিছুমান আহি আছে যিবিলাক বস্তু চৰকাৰে চাব খোজা নাই বুজিব খোজা নাই আৰু বুজি লৈ কিবা এটা কৰিবৰ কাৰণে ব্যৱস্থা নকৰি কি কৰিব খুজিছে ৰেজিষ্ট্ৰেশ্যনৰ নামত আৰু এটা লাইচেঞ্চ আনি আমাৰ টুৰিজিমটোক আগতকৈ আৰু বেয়া কৰিবৰ কাৰণে এই আইনখন চৰকাৰে আনিছে এইটো দুৰ্ভাগ্যজনক কথা অধ্যক্ষ ডাঙৰীয়া আচলতে টুৰিজিমে আমাৰ গোটেই অৰ্থনীতিটো একদম বদলাই দিব পাৰে আজি আপুনি চাওক যে আজিৰ দিনটোত আজি যদি চাই আমাৰ ওচৰৰ ছিকিমখনৰ এজন মানুহৰ এবছৰৰ আয় 5,20,000 টকা 2022-23 বৰ্ষত আমাৰ কিমান এইবাৰ চৰকাৰে দেখুৱালে ৰিজাৰ্ভ বেংকে দেখুৱাইছিলে 1,18,000 টকা 1,18,000 টকা এবছৰত আমাৰ ইনকাম পাৰ কেপিটা ইনকাম কিন্তু ছিকিমৰ সেই সময়ত 5,20,000 আৰু গোৱাৰ এইবিলাকৰ কাৰো বেলেগ একো ইনকাম নাই অকল টুৰিজিমৰ পৰা বেছিকেলি পইচা আহে তেওঁলোকৰ গোৱাৰ প্ৰায় 5,50,000 মান টকা হ'লগৈ আমাৰ ইনকাম এতিয়া এবছৰৰ ইনকাম মানে 1,20,000 টকা তো এই টুৰিজিমটোক আমি বিকাশ কৰি সাংঘাতিক ধৰণে আমাৰ পাৰ কেপিটা ইনকাম বঢ়াব পাৰোঁ কিন্তু তাক কৰিব নোৱাৰোঁ মোক যদি আপুনি যদি কয় যে তই টুৰিজিমটো কেনেকৈ বিকাশ কৰিবি মোক যদি কয় মই অকল ব্ৰহ্মপুত্ৰ নদীখনক লৈ অসমৰ টুৰিজিমটো বদলাই পেলাম অকল ব্ৰহ্মপুত্ৰক লৈ অকল ব্ৰহ্মপুত্ৰ একো কৰিব নোৱাৰে কেৰেলা আমি যেনেকৈ চাবলৈ যাওঁ নহয় মই অকল ব্ৰহ্মপুত্ৰক লৈ এটাকে যদি মোক অকল 5 মিনিট সময় দিয়ে মই গোটেইটো বদলাই দিম এতিয়া আপোনালোকৰ সন্মুখতে বুজাই দিম মই এতিয়া কেনেকৈ টুৰিজিমটো বদলি যাব তো আপুনি যদি গোৱালপাৰাৰ পৰা ষ্টাৰ্ট কৰিলে ঠিক আছে গোৱালপাৰাৰ পৰা যদি ষ্টাৰ্ট কৰে মই 2 মিনিট দিয়ক ছাৰ 2 মিনিট মাত্ৰ গোৱালপাৰাত যদি ষ্টাৰ্ট কৰিলে থেংক ইউ মই পুৰা থেংক ইউ আপুনি ছাজেশ্যন দিলেই হয় মন্ত্ৰী শুনি আছে গৰু কালচাৰটো গোৱালপাৰাত দেখুৱাই দিম ৰাভা কালচাৰটো গোটেই গোৱালপাৰাত দেখুৱাই দিম গাৰু কালচাৰটো গোটেই ব্ৰহ্মপুত্ৰ দেখুৱাই দিম তাৰপিছত গুৱাহাটী গ'লে লগে লগে মই ৱাটাৰ স্পৰ্টছ মই অকণমান ক'বলৈ দিলে ভাল হয় নাই থেংক ইউ হৈ গ'ল আপোনাৰ টাইম 6 মিনিটতকৈ বেছি হৈ গ'ল হ'ব আৰু অকণমান থেংক ইউ নালাগে হৈছে ঠিক আছে আৰু বহুত স্পীকাৰ্ছ আছে থেংক ইউ ছাৰ 1 মিনিটৰ কাৰণে মই পাৰ্টিচিপেট কৰিম থেংক ইউ 1 মিনিটৰ কাৰণে মই পাৰ্টিচিপেট কৰিম অলপ পিছত ছাৰ 1 মিনিট এতিয়া কৰিম ছাৰ সন্মানীয় সদস্যগৰাকীয়ে আজিৰ পৰা কেইদিনমান ধৰি অসমৰ GDP পাৰ কেপিটাৰ ওপৰত এটা লেকচাৰ দি থকা শুনিবলৈ পাইছোঁ ছাৰ নীতি আয়োগৰ আপুনি যদি এতিয়া ৰিপৰ্ট চাই মই 1 মিনিটে কম বেছি নকওঁ ছাৰ কেৰেলা খুব প্ৰগ্ৰেছ ডেভেলপ ষ্টেট বুলি কয় কেৰেলাৰ ছাৰ পাৰ কেপিটা ইনকাম 1,74,000 মই মানিছোঁ ছাৰ 1,74,214 টকা এই লেটেষ্ট যিটো আমাৰ ছাৰ্ভে হ'ল 2022-2023 অসমৰ ছাৰ তেখেতে যিটো কৈছে সেইটোৱে হয় 1,19,000 ছাৰ এতিয়া মই ক'ব এনে এটা কাৰণেহে ক'ব খুজিছোঁ ছাৰ 2021-22 পৰা 2022-23 অসমে জাম্প কৰিছে 15% আৰু ছাৰ কেৰেলাই জাম্প কৰিছে অনলি 6.06%। ছাৰ কথাটো আপুনি গম পাইছেনে GDP কেতিয়া কমি গ'ল
GDP 1947 চনত অসমৰ GDP অসমৰ পাৰ কেপিটা ইনকাম ভাৰতবৰ্ষৰ প্ৰথম 4খন ষ্টেট আছিলে তাৰপিছত আহি গ'ল লাষ্টৰ 4খনলৈ তলৰ পৰা 4খনলৈ তেতিয়া চৰকাৰ কোনে বনাই আছিল তেখেতে যে বিধানসভা ৱাকআউট কৰে তেখেতৰ লগে লগে যিসকল গুচি যায় তেওঁলোকে চৰকাৰ চলাই আছিলে এতিয়া আমাৰ চৰকাৰ আহিলে আমাৰ চৰকাৰে এক বছৰত GDP পাৰ কেপিটা জাম্প কৰিছোঁ 16% আৰু তেওঁলোকৰ তেখেতৰ ৰোল মডেল অন্যতম ৰোল মডেল 15% আমি জাম্প কৰোঁ আৰু তেখেতলোকে যে এক্সাম্পল দিয়ে কেৰালা তেওঁলোকে জাম্প কৰে 6% ছাৰ গতিকে মই তেখেতে এইকেইদিন কৈ ফুৰিছে লেকচাৰ এটা দি ফুৰিছে GDP পাৰ কেপিটাৰ ওপৰত সেই লেকচাৰটোৰ যে অসত্য হয় আমি পিছুৱাই আছোঁ আপুনি আৰু অকণ ভালকৈ পঢ়ি ল'লে ভাল হ'ব হোমৱৰ্কটো আৰু অকণমান কৰি ল'ব মই ক'ব লাগিব নেকি পাৰ কেপিটা ইনকামৰ ওপৰত হিষ্টৰিকেলি পিছুৱাই আছোঁ ঐতিহাসিকভাৱে পিছুৱাই তেখেতক ছাৰ অকণমান হোমৱৰ্কটো আৰু অকণ কৰি ল'বলৈ দিয়ক বেলেগে লিখি দিয়া চৰকাৰে মোক বেলেগে দিব নালাগে আপুনি ডক্টৰেট ল'ব বুজিছে কথা কৈ আছে ছাৰ মোক বেলেগে বনাই নিদিয়ে মই যি কওঁ নিজে কওঁ ছাৰ এখেতে লিখি লৈ আহে মই লিখি কেতিয়াও নানো মই ইয়াতে উইকিপিডিয়াত চাওক এতিয়াই পাই যাব চাওক এতিয়া মই ইয়াতে চাই লৈছোঁ আপুনি লিখি লৈ আহে এনেকৈ এটা লৈ আহে এফালে এটা লৈ আহে দুইটা বেগ এই ডাঙৰ বেগ দুটা আমি ছাৰ ঐতিহাসিকভাৱে এবছৰত জাম্প কৰিছোঁ 15% আৰু কেৰালাই জাম্প কৰিছে 6% ছাৰ সেইটোৱে আমাৰ চৰকাৰৰ ছাৰ উল্লেখযোগ্য সফলতা ঠিক আছে শ্ৰী কমলেশ্বৰ দেৱ পুৰুকাষ্ট The Assam Tourism Development Registration Bill আজি সদনত উত্থাপন কৰা হ'ল অধ্যক্ষ মহোদয় অখিল গগৈ ডাঙৰীয়াই তেওঁৰ বক্তব্য দিলে আমি গোটেইকেইটাই বক্তব্য দিলোঁ আৰু বক্তব্য শুনিলোঁ অধ্যক্ষ মহোদয় তেখেতে 3 বছৰ ধৰি বিধায়ক হয় মই 11-12 বছৰ ধৰি বিধায়ক হয় 13 বছৰ হয় অধ্যক্ষ মহোদয় এটা বস্তু ক'ব লগা হৈছে যে তাৰ আগতে স্বাধীনতাৰ পিছত কাৰ গভৰ্ণমেণ্ট আছিলে এইখিনি আমি বস্তু জানো এইখিনি অধ্যয়ন কৰিলে কাৰ গভৰ্ণমেণ্ট কেতিয়া আছিলে কি ক'ত নাছিলে কি আছিলে আমি জানো অধ্যক্ষ মহোদয় কথাটো হৈছে কি 1867 তাতে চৰাই এক্ট বোলে এখন এক্ট আছিলে টুৰিজমৰ ওপৰত এখন এক্ট আছিলে তাৰপিছতে অধ্যক্ষ মহোদয় কোনো গভৰ্ণমেণ্টে কোনো একটা টুৰিজমৰ ওপৰত কোনো এক্ট আনে ফাৰ্ষ্ট টাইম এইটো গভৰ্ণমেণ্টে এখন এক্ট আনিলে আমাক তো ধন্যবাদ দিবই লাগিব এতিয়া কথা হৈছে কি আমি এই এক্টৰ ওপৰত ক'ব বিচাৰিছোঁ এই এক্টৰ কৈছোঁ না এই ক্লজটো আপোনালোকে চেঞ্জ কৰক এই ক্লজটো আপোনালোকে চেঞ্জ কৰক কি কাৰণে ক'ব পাৰিছিলোঁ যে এখন গভৰ্ণমেণ্টে এখন এক্ট আনিছে এইটো কাৰণে আমি কৈছোঁ এই এক্টৰ অকণমান চেঞ্জ কৰিলে ভালে হয় নহ'লে আগতেতো কোনো কথা উদ্দেশ্যটো কি আছিলে যে আমি কেনেকৈ টুৰিজমটো প্ৰমোট কৰিব পাৰি আমাৰ ৰেভিনিউটো কেনেকৈ আমি চ'ৰ্চটো বঢ়াব পাৰি হয় প্ৰত্যেকে কৈছে GDPৰ ক্ষেত্ৰত আমাৰ টুৰিজমৰ এটা বিৰাট এটা ভূমিকা থাকে আমি অস্বীকাৰ কৰিব নোৱাৰি কিন্তু বিগত গভৰ্ণমেণ্টে এনেকুৱা কোনো কাম কৰা নাই অধ্যক্ষ মহোদয় টুৰিজমটোকে প্ৰমোট কৰাৰ কাৰণে আজি হোমষ্টেৰ কথা তাতে কোৱা হৈছে আজি কেনেকৈ আছে বিশেষকৈ আমি যদি চাওঁ অধ্যক্ষ মহোদয় আমাৰ এনে এটা পৰিৱেশ আমাৰ বন্ধু ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই কৈছে আৰু যে আমাৰ এটা পৰিৱেশ আছিলে উগ্ৰপন্থী সমস্যা এটা বিভীষিকাময় পৰিৱেশ অসমত টুৰিজমৰ কোনো বাতাবৰণ নাছিলে অধ্যক্ষ মহোদয় আজি বাতাবৰণ হৈছে অসম দৰ্শন আদি কৰি আমি চাওঁ যদি তেনেহ'লে আমি দেখা পাম যে মানস নেশ্যনেল পাৰ্ক কাজিৰঙা নেশ্যনেল পাৰ্ক কামাখ্যা টেম্পল দীপৰ বিল শংকৰদেৱ কলাক্ষেত্ৰ হাফলং লেক চান্দুবি লেক দীপৰ বিল এইবোৰ কথা বাৰ্তা যদি চোৱা হয় য'ত বিলত 100 কোটি টকা 200 কোটি টকা 500 কোটি টকা আজি কামাখ্যা টেম্পলত 500 কৰোৰ টকা দেওয়া হৈছে এই যে অভূতপূৰ্ণ এটা যে চেঞ্জেছ হৈছে এই চেঞ্জেছটো আমাৰ মানিব লাগিব অধ্যক্ষ মহোদয় সেইটো কাৰণে কথাটো হৈছে কি আমি সমালোচনা কৰিব লাগে হয় মই এজন বিধায়ক আমি সমালোচনা কৰিম কিন্তু গভৰ্ণমেণ্টে যিবোৰ কাম কৰিলে আজি টুৰিজমৰ ক্ষেত্ৰত যদি বৈপ্লৱিক এটা পৰিৱৰ্তন কৰিলে এটা চিন্তাধাৰা যিটো এই চিন্তাধাৰাক আমাৰ সন্মান জনাব লাগিব আজিতো মই ভাবোঁ প্ৰত্যেকজনে এই বিলক আমাৰ সমৰ্থন জনাব লাগে যে আপুনি বিলটো আনক ফাৰ্ষ্ট টাইম আপুনি বিল আনিছে তাৰ আগতে আমি বিলটো আনিব পৰা নাই
ফাৰ্ষ্ট টাইম এখন গভৰ্ণমেণ্টে এখন মানসিকতা লৈছে যাতে এই বিলখন যাতে ইণ্ট্ৰডিউচ কৰিছে বিলখন আজি বিলখন প্ৰথমতে আপ ছেকেণ্ডলি অধ্যক্ষ মহোদয় বিশেষকৈ মই বৰাকবেলি 2-4টা কথা ক'ব বিচাৰিছিলোঁ আজি বিশেষকৈ মালেগড় টিলা মোৰ সমষ্টিতে আছে অধ্যক্ষ মহোদয় আমি বাৰবাৰ কৈছোঁ আৰু চিপাহী বুদ্ধিস্থল হয় অধ্যক্ষ মহোদয় ফাৰ্ষ্ট ইণ্ডিপেণ্ডেঞ্চ মুভমেণ্ট হৈছিল তাতে এই জেগাটো উন্নয়ন কৰিব লাগে আজি বদৌপুৰ ফৰ্টৰ কথা আছে অধ্যক্ষ মহোদয় আজি ৰাজাৰ টিলা কালিবাৰী আজি বিশেষকৈ কাছৈ ৰাজাৰ শেষ তাতে ৰাজত্ব আছিলে অধ্যক্ষ মহোদয় আমাৰ বিধায়ক তাতে বিশেষকৈ বিজয় মালাকাৰ ডাঙৰীয়া তাতে আছে আৰু আমি ভালকৈ জানো কথাটো অধ্যক্ষ মহোদয় কেন্দ্ৰীয় ডনাৰ মিনিষ্ট্ৰী আৰু আসাম ইউনিভাৰ্চিটি যৌথ উদ্যোগক দেৱদ্বাৰ গ্ৰাম চনবিলত আমাৰ হেৰি হৈছে বিশেষকৈ চনবিল উৎসৱ হৈছে অধ্যক্ষ মহোদয় আমাৰ ছেকেণ্ড লাৰ্জেষ্ট এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ৱেট লাইন হয় অধ্যক্ষ মহোদয় ইমান ধুনীয়া জেগা অধ্যক্ষ মহোদয় হয় আমাৰ অসমৰ এনেকুৱা এটা নেচাৰেল এটা বিউটি এটা আছে আমি ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত আমি যদি অকণমান যদি আলোচনা কৰোঁ তেনেহ'লে প্ৰত্যেকে ক'ব যে নাই ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত অসমৰ আটাইতকৈ ধুনীয়া আমাৰ নেচাৰেল এটা বিউটি এটা আছে আমি এইখিনি বস্তু কামত ল'ব লাগে আজি গভৰ্ণমেণ্টে কামত লগোৱাৰ কাৰণে আজি বিল এখন আনিছে এই বিলটো আনিছে কেনেকৈ এইটো প্ৰমোট কৰা যায় আমি টুৰিজমটো কেনেকৈ আগবাঢ়ে আজি কৰ্মসংস্থানৰ ব্যৱস্থা হয় টুৰিজমৰ ব্যৱস্থা হয় এইটো কাৰণে মই ভাবোঁ এই যে চনবিল যিটো আছে আজি বিশেষকৈ চনবিল 24ৰ পৰা 26 আমাৰ হেৰি হৈছে চনবিল উৎসৱ হৈছে বহুত মানুহ তাতে আহিছে গোটেই মানুহ তাতে আহিছে ইটছ এ টুৰিজম এই টুৰিজম প্লেচটো আমাৰ প্ৰমোট কৰিব লাগে তাৰ কাৰণে গভৰ্ণমেণ্টে যিটো পদক্ষেপ লৈছে আমি ধন্যবাদ জনাইছোঁ আমি আজিৰ দিনত এনেকুৱা এটা বিল আনাৰ কাৰণে আমি ভাল পাইছোঁ আগন্তুক দিনত যদি বিলত কিবা অকণমান ৰেক্টিফাই কৰিব লাগে এইটো বেলেগ কথা কিন্তু প্ৰথমতে আমি প্ৰত্যেকজন বিধায়কে গভৰ্ণমেণ্টক ধন্যবাদ জনাব লাগে মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাব লাগে আজি বিলটো আনাৰ কাৰণে আগন্তুক দিনত এই বিলটো যাতে সুদূৰ প্ৰচাৰী হয় এই কথাখিনি কৈ মোৰ বক্তব্য মই সামৰিলোঁ নমস্কাৰ ধন্যবাদ জয় হিন্দ ধন্যবাদ শিৱামণি বৰা মাননীয় অধ্যক্ষ মহোদয় The Assam Tourism Development and Registration Bill 2024 ডেভেলপমেণ্ট শব্দটো লগাই দিয়া হৈছে বিল শব্দটো এনেই লগাই দিয়া হৈছে ডেভেলপমেণ্টৰ বিষয়ে কোনো কথাই নাই বিলখনে অসমৰ পৰ্যটনৰ কোনো উন্নয়ন নকৰে আৰু বিলখনত সেই বিষয়ে কোনো ধৰণৰ উল্লেখেই নাই বিলখন অনাৰ একমাত্ৰ উদ্দেশ্য হ'ল পৰ্যটন বিভাগে ৰেজিষ্ট্ৰেশ্যন বা লাইচেন্সিঙৰ যোগেদি অতিৰিক্ত কৰ সংগ্ৰহ কৰা সেইকাৰণে বিলখনত ফিজ কষ্ট পেনাল্টি আদি শব্দবিলাকে প্ৰাধান্য পাইছে বিলখনে ছাৰ্ভিচ প্ৰভাইডাৰক সামৰি লৈছে বিলখনৰ ডেফিনেশ্যনত কৈছে ছাৰ্ভিচ প্ৰভাইডাৰ মিনছ এ পাৰ্চন হু প্ৰভাইড ছাৰ্ভিচেছ টু এ টুৰিষ্ট অধ্যক্ষ মহোদয় হোটেল ধাবা ৰেষ্টুৰেণ্ট হোমষ্টে গেষ্ট হাউচ কেফেটেৰিয়া বাৰ্ছ হেণ্ডিক্ৰাফ্টছৰ দোকান টেক্সি গাইড ৰিজৰ্ট আনকি ৱেবছাইট এমিনিটিজ আদি অসংখ্য ছাৰ্ভিচক এই বিলখনে সামৰি ল'ব বিলখন অনুমোদিত হ'লে এইবিলাক ছাৰ্ভিচ দিয়াসকলে পৰ্যটন বিভাগতো ৰেজিষ্ট্ৰেশ্যন কৰি আকৌ এটা অতিৰিক্ত কৰ দিবলৈ বাধ্য হ'ব এই ছাৰ্ভিচ প্ৰভাইডাৰৰ বেছি সংখ্যকৰে ইতিমধ্যে জিএছটিৰ মাৰত কঁকাল বেকা হৈয়ে আছে বহুতে লোকেল অথৰিটিৰ পৰা বছৰিকা কৰ দি লাইচেঞ্চ ল'ব লাগে বহুতে ফায়াৰ ছেফটিৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে এনেকুৱা বহুতো ধৰণৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ লগত ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ পৰা কৰ দিব লাগে তাৰ উপৰিও লোকেল টেক্স দি আছে আৰু দিয়ে আছে দিবও লাগে দিও আছে গতিকে বিলখন যদি গৃহীত হয় অসংখ্য ছাৰ্ভিচ প্ৰভাইডাৰে পৰ্যটন বিভাগত কৰ জমা দি ৰেজিষ্ট্ৰেশ্যন আকৌ কৰিব লাগিব বৰ্তমান ছাৰ্ভিচ প্ৰভাইডাৰ কৰি থকা সকলেও কৰ জমা দি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব 3 মাহৰ ভিতৰত নকৰিলে পেনাল্টি ভৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ৰিনিউৱেল কথাটো আকৌ আহিবই অসমত পৰ্যটনৰ অপাৰ সম্ভাৱনা থকাৰ পিছতো আমি পৰ্যটন ৰাজ্যখনত আমাৰ অন্যতম উৎসলৈ পৰিণত কৰিব পৰা নাই কাৰণ আন্তঃগাঁথনিৰ অভাৱ ছাৰ্ভিচ প্ৰভাইডাৰো অভাৱ
যেতিয়া আমি ইনচেণ্টিভ দিব লাগে তেতিয়া আমি অতিৰিক্ত কৰ লগাব বিচাৰিছোঁ। ই গতি দিবনে ব্ৰেক মাৰিব অধ্যক্ষ মহোদয়? বিলখনৰ নামটোহে ডেভেলপমেণ্ট শব্দটো আছে, ভিতৰত কোনো উল্লেখেই নাই। অতিৰিক্ত কৰ সংগ্ৰহৰ লক্ষ্যৰে ষ্টেক হোল্ডাৰসকলৰ লগত আলোচনা বিলোচনা নকৰাকৈ অতি খৰতকীয়াভাৱে বিলখন উপস্থাপন কৰা হ'ল যেন অনুমেয় হৈছে। অধ্যক্ষ মহোদয়, মই মাজতে দুআষাৰমান কথা কওঁ যে আমাৰ যি টুৰিজিম ছেক্টৰটো এইকাৰণে কৈছোঁ যে মই উদাহৰণস্বৰূপে কৈছোঁ আমাৰ বটদ্ৰৱা সমষ্টিৰ বটদ্ৰৱা থানখনত হয় 188 কোটি টকা দি পেলাই নিৰ্মাণ কৰি থকা হৈছে। খুব ভাল কথা, এইটো আমি বহুত ভাল পাইছোঁ, এইটো আদৰণীয় পদক্ষেপ। কিন্তু কথাটো হ'ল টুৰিজিম ছেক্টৰটো ডেভেলপমেণ্ট কৰিবৰ কাৰণে বা টুৰিষ্টসকলক আকৰ্ষিত কৰিবৰ কাৰণে সেই থানলৈ ভক্তপ্ৰাণ ৰাইজসকল আহে, কিন্তু তেওঁলোকক কিখিনি সা সুবিধা দিব লাগে, এটা টুৰিষ্ট লজ নাই, তেওঁলোকে আহি পেলাই ভৰি হাত ধুবলৈও এটা তেনেকুৱা সুবিধা নাই। আৰু যিহেতু অকল বটদ্ৰৱা থানৰ আশে পাশে আৰু 40খন থান আছে, গতিকে আমি এটা টুৰিষ্ট স্পট হিচাপে সেই জেগাটো গঢ়ি নিশ্চয় তুলিব পাৰোঁ। তাৰ কাৰণে মই মাননীয় মন্ত্ৰী মহোদয়ক চিন্তা চৰ্চা কৰিবলৈ দিছোঁ। আৰু দ্বিতীয়তে আৰু এটা কথা যে আমি যেতিয়া বাহিৰৰ পৰা মানুহসকল আহে তেতিয়া ভাবোঁ কি টুৰিষ্ট জেগা মানে আমি অকল কাজিৰঙাখনেই চিনি পাওঁ। গুৱাহাটীৰ পৰা আজি অলপতে মই লগ পাইছিলোঁ, এটা বিদেশী টীম আহিছিলে গুৱাহাটীৰ পৰা, তেওঁলোকে কাজিৰঙালৈ গৈ আছে, তেওঁলোকে নগাঁৱৰ মাজেদি যাবলগীয়া হৈছে। কিন্তু নগাঁওখনত তেওঁলোকে এনেকুৱা হৈছে যে তেওঁলোকে ফ্ৰেছন আপ হ'বলৈ এটুকু জেগা পোৱা নাই। গতিকে অধ্যক্ষ মহোদয়, মই শেষ কৰিছোঁ। গতিকে আমাৰ নগাঁওখনতো টুৰিজিমৰ কিবা বিষয় মানে ব্যৱস্থা ল'ব লাগে। কিহতো ধুনীয়া এখন নদী আমাৰ কলংখন প্ৰবাহিত হৈ আছে। অধ্যক্ষ মহোদয়, শেষ কৰিছোঁ। মই মন্ত্ৰী মহোদয়ক অনুৰোধ কৰোঁ যে বিলখনৰ নামটোৰ লগত ৰজিতা খোৱাকৈ আৰু অসম পৰ্যটনৰ উন্নতিৰ প্ৰতি লক্ষ্য ৰাখি সকলোৰে লগত বিচাৰ বিবেচনা কৰি সংশোধন কৰি অহা অধিৱেশনত উত্থাপন কৰিলে বেছি আকৰ্ষণীয় হ'ব। এটা কথা খালি মই ক'ব বিচাৰিছোঁ ক'লে বটদ্ৰৱা থানৰ কথা ক'লে, আচলতে বটদ্ৰৱা থানত এতিয়া যিটো জিৰণি গৃহৰ কাৰণে যিসকল আমাৰ থানৰ যিবিলাক ভকতবৈষ্ণৱ যাব, প্ৰায় 200 জন একেলগে থাকিব পৰা এটা জিৰণি ঘৰ ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে মুকলি কৰি থৈ আহিছে। দ্বিতীয় কথাটো হৈছে কলংখন খান্দিবৰ কাৰণে ইতিমধ্যে 3 কোটি টকাৰ ওপৰত নিবিদা আহ্বান কৰা হৈছে। গতিকে এই যিখিনি কথা কৈছে শুদ্ধ কথা নহয়। আৰু যিখিনি কথা কৈছে ৰাস্তাৰ কাষতে ইতিমধ্যে শৌচালয় নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰা হৈছে। বহুদিন যোৱা নাই বাইদেউ, আপুনি সেইকাৰণে বহুদিন যোৱা নাই, আপুনি লৈ যাব, অলপ গ'লে চাই আহিবগৈ। মাননীয় অধ্যক্ষ মহোদয়, দ্য আসাম টুৰিজম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024 আলোচনা চলি আছে। অধ্যক্ষ মহোদয়, চৰকাৰৰ যদি ইণ্টেনশ্যন হয় যে ৰেভিনিউ আমাৰ কালেকশ্যন হ'ব ৰেজিষ্ট্ৰেশ্যনৰ যোগেদি বা বিভিন্ন ছাৰ্ভিচৰ পৰা আমি এটা ৰেভিনিউ পাম, আমাৰ ডিপাৰ্টমেণ্টত ৰেভিনিউ কালেকশ্যনটো আমি বেছিকৈ দেখাব পাৰিম, কিন্তু ইয়াৰ কাৰণে সকলোতকৈ মানে প্ৰাইম কাম হ'ব সুবিধাখিনি প্ৰভাইড কৰা। টুৰিজম ছেক্টৰ আমাৰ ওচৰত যিমানখিনি আছে, ইয়াত সুবিধা প্ৰভাইড কৰি যদি মানুহৰ পকেটৰ পৰা আমি 2 টকা ওলাও কোনো বেয়া নাপায়। সুবিধা নিদিয়াকৈ যদি আমি তাতে কৰকাটাল সংগ্ৰহ কৰাৰ যদি তেনেকৈ ইণ্টেনশ্যন থাকে, তেতিয়াহ'লেতো তাতে টুৰিজম আৰু নাহিবই। 2 নম্বৰ কথা, যিমানখিনি আমাৰ আছে এইখিনি যথেষ্ট নহয়। ইতিমধ্যে আলোচনা হৈছে, অসমখন ইমান ধুনীয়া এখন ৰাজ্য, বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী কৃষ্টি কালচাৰ, গোটেই ভাৰত মিনি ইণ্ডিয়া অসম। তো অসমৰ এই কালচাৰ চিভিলাইজেশ্যন আমাৰ এইখিনি চাবলৈও বহুত মানুহ ভাৰতৰ আগ্ৰহী হ'ব, কিন্তু আমি তেনেকৈ উপস্থাপন কৰিব পৰা নাই আমাৰ ৰাজ্যখনক। ইমান ধুনীয়া এখন ষ্টেট আৰু ইয়াৰ চিভিলাইজেশ্যন কালচাৰ। আমাৰ কিছুমান মাননীয় সদস্য কৈছে যে ৰিভাৰ ফ্ৰণ্ট যদি আমি ডেভেলপ কৰোঁ, মাননীয় অধ্যক্ষ মহোদয়, ধুবুৰী ব্ৰহ্মপুত্ৰৰ পাৰত ধুবুৰী ৰিভাৰ ফ্ৰণ্ট আমি ডেভেলপ কৰিব পাৰোঁ। গোৱালপাৰা ব্ৰহ্মপুত্ৰৰ মাজেদি বৈ গৈছে, টাউনৰ মাজেদি পাহাৰ আছে, আমি তাতে ডেভেলপ কৰিব পাৰোঁ। বাঘবৰ পাহাৰ মোৰ মন্দিয়া সমষ্টিত, চাৰিওফালে নদী, মাজুলীৰ নিচিনা চাৰিওফালে নদী, মাজত সৰু পাহাৰ, গোটেই জিলাত পাহাৰ নাই। বৰপেটা জিলাৰ একমাত্ৰ পাহাৰ ব্ৰহ্মপুত্ৰৰ কাষত আছে। তো সেইখিনি যদি আমি ডেভেলপ কৰিব পাৰোঁ, গুৱাহাটী ৰিভাৰ ফ্ৰণ্ট একেবাৰে ৰাজভৱনৰ পৰা যদি আমি জালুকবাৰীলৈকে
ডেভেলপ কৰিব পাৰোঁ ৰিভাৰফ্ৰণ্ট, এনেকুৱা নহয় যে 200 মিটাৰ ডেভেলপ কৰিলোঁ, হৈছে 200 মিটাৰ, তাতে সেই এট্ৰেকশ্যন নহ'ব মাননীয় অধ্যক্ষ মহোদয়। আজি লক্ষ্ণৌত যেনেকুৱা ৰিভাৰফ্ৰণ্ট, গুজৰাটত যেনেকুৱা ৰিভাৰফ্ৰণ্ট, এটলিষ্ট গুজৰাটক আইডিয়েল বনাই মাননীয় মন্ত্ৰী ডাঙৰীয়া গুৱাহাটী ৰিভাৰফ্ৰণ্ট 10 কিলোমিটাৰ 20 কিলোমিটাৰ এটা টাৰ্গেট লওক। চাব আপুনি কিমান লাখ লাখ আপোনাৰ টুৰিজম আহিব ইয়াতে। ইয়াৰ মাননীয় অধ্যক্ষ মহোদয় শেষ কৰিম 1 মিনিট। আমাৰ ইয়াতে ৰিলিজিয়াছ প্লেচ 2 মিনিট হ'ল, হয় টুৰিজম প্লেচ হয়, যেনেকুৱা বটদ্ৰৱা থানৰ সত্ৰৰ কথা কৈছে। বটদ্ৰৱা যোৱাৰ ৰাস্তাটো চাওক, অসমমালাৰ পৰা আৰম্ভ হৈছে 5, 7, 8 বছৰতো এতিয়ালৈকে কমপ্লিট হোৱা নাই। তো বাহিৰৰ পৰা টুৰিষ্ট আহিব, ৰাস্তাটো যদি ঠিক ঠাক নহয়, মোৰ বৰপেটা সত্ৰ গোটেই অসমৰ বা ভাৰতবৰ্ষৰ এইসকলে বিচাৰে বৰপেটা সত্ৰত আহিব। আমিনগাঁৱৰ পৰা বৰপেটালৈকে এতিয়ালৈকে 4 লেন নাই। এই টুৰিষ্টসকলে বিচাৰিব ভাল ফিনফিনীয়া এটা ৰাস্তা, তাতে ইমান জাম এই ৰাস্তাটো। গোটেই অসমত 4 লেন ৰাস্তা হৈ গ'ল, বৰপেটা আমিনগাঁৱৰ পৰা দৌলাহাল হৈ বৰপেটা জনিয়ালৈ এই ৰাস্তাটো 4 লেনৰ কোনো পৰিকল্পনা নাই। গতিকে টুৰিজম ডিপাৰ্টমেণ্টৰ মন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি এই ইনফ্ৰাষ্ট্ৰাকচাৰখিনি ডেভেলপ কৰক। মই নতুন মতে শেষ কৰিম। আমাৰ কামাখ্যা মন্দিৰ আজি আপোনালোকে হিচাপ দিছে, ৰাম মন্দিৰত পাৰ ডে ইমান মানুহ গৈছে, কাশী বিশ্বনাথত আজি ইমান মানুহ গৈছে। ডেইলি আনক আপোনালোকে ভাৰতবৰ্ষৰ পৰা কামাখ্যাত আহক, ডেইলি 10,000 মানুহ ভিজিট কৰক। ইউডিএফৰ পৰা কামাখ্যা মন্দিৰৰ আমাৰ ইতিহাস নালাগে, সেইটো আমি ভালকে কৰিম। একদম ক্লিয়াৰ কৈছে। Being a Muslim, I believe in Allah subhanahu wa ta'ala, in Prophet, but I respect Kamakya. But being a Muslim, I worship in mosque. Mosque is my holy place, but I respect Kamakya also. I respect Kamakya. Thank you. Thank you. মই কৈছিলোঁ আজি ডেইলি 10,000 ভিজিটাৰ্ছ ৰিলিজিয়াছ মানুহ প্লিজ কামাখ্যাত আহক, তেখেতসকলে দৰ্শন কৰিব। আহিলে মন মস্তিষ্ক তেখেতসকলৰ ভাল হ'ব, বেলেগৰ ওপৰত এটেক নকৰিব। দ্বিতীয়তে টুৰিষ্ট আমাৰ ছেক্টৰটো মজবুত হ'ব। কিন্তু তাৰ কাৰণে জানো আমি ডেভেলপ কৰিছোঁ সেই কামাখ্যা মন্দিৰ বা আশে পাশে? ঠিক আছে, এতিয়া আপোনালোকে লৈছে প্ৰগ্ৰাম এইবিলাক। আমাৰ আজান পীৰৰ দৰগাহ ডেভেলপ কৰক। গোটেই ভাৰতবাসী বিচাৰে যে হু আজ আজান পীৰ, তেখেতৰ কি কণ্ট্ৰিবিউশ্যন অসমীয়া জনতাই বিচাৰে। কিন্তু কিমান নেগলেক্টেড হৈ আছে আজান পীৰৰ দৰগাহ। আজি তাৰ আশে পাশে সেই এলেকাবিলাক ৰোড, কমিউনিকেশ্যন, থকা মেলাৰ ব্যৱস্থা এইবিলাক ডেভেলপ কৰিলে মুছলিম ৰিলিজিয়াছ পাৰ্চন তেখেতসকলে আহিব, গোটেই ভাৰতবৰ্ষৰ পৰা আহিব। অসমত আহিলে আমাৰো লাভ হ'ব। গতিকে হাজো ডেভেলপ কৰক পাহাৰৰ ওপৰত সেই এৰিয়াবিলাক আপোনালোকে। তো এই ধৰণৰ ডেভেলপমেণ্ট আমি আমাৰ কাজিৰঙা, মানাহত মই কিছুদিন আগত গৈছিলোঁ, ভিতৰত যাই চাওঁ। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ BTAD ইমান সুন্দৰ জেগা। BTAD এই পাহাৰৰ মাজে মাজে, গছৰ মাজে মাজে, বগামাটিৰ পৰা আৰম্ভ কৰি কিমান ধুনীয়া জেগা, কিন্তু তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হোৱা নাই, আমি উপস্থাপন কৰিব পৰা নাই। গতিকে আমি যদি কৰকাটাল লগাওঁ, ৰেজিষ্ট্ৰেশ্যন কৰোঁ, তেনেকুৱা কৰিব বিচাৰোঁ, তেতিয়া ৰিভাৰ ফ্ৰণ্ট ডেভেলপ কৰক। ৰিলিজিয়াছ প্লেচ, মুছলিম চবৰ ৰিলিজিয়াছ প্লেচখিনি, কমিউনিকেশ্যনখিনি ডেভেলপ কৰক। তাৰপিছত কৰকাটাল লগাই 2-4 টকাটো আহিবই চৰকাৰৰ। মই ভাবোঁ ডিপাৰ্টমেণ্টে এই বস্তুবিলাকৰ প্ৰতি গুৰুত্ব দিব। থেংক ইউ। ধন্যবাদ স্পিকাৰ ছাৰ। মই মাননীয় মন্ত্রীর সমর্থন জানিয়ে এবং ধন্যবাদ জানাচ্ছি এই বিল আনার জন্য। সঙ্গে ছোট্ট একটা ডিমান্ড আপনার মাধ্যমে আমার মাননীয় মন্ত্রীর কাছে রাখব। আপনি জানেন অল্প আগে আমাদের নর্থ করিমগঞ্জের বিধায়ক ভাই কমলাক্য দেব প্রকাশিত বলে গিয়েছেন যে 24 থেকে 26 ডোনার মন্ত্রণালয় এবং আসাম ইউনিভার্সিটির দ্বারা সনবিল উৎসব পালিত হয়েছে এবং খুব সুন্দরভাবে হয়েছে, সফলভাবে হয়েছে। তাই মাননীয় ডোনার মন্ত্রণালয় এবং মাননীয় আসাম ইউনিভার্সিটিকে আমি আপনার মাধ্যমে ধন্যবাদ জানাচ্ছি এবং কৃতজ্ঞতা প্রকাশ করছি। আপনারা জানেন এই ভারতবর্ষের মধ্যে নয়, পুরো এশিয়ার মধ্যে সেকেন্ড লার্জেস্ট বিল সনবিল। আর এই সনবিল নিয়ে স্বাধীনতার 75 বছর হয়েছে। আর এই 75 বছর হওয়ার পরেও এই সনবিল অঞ্চলকে নিয়ে কেউ ভাবেননি। এই প্রথম কেন মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মার সরকার হওয়ার পরে মাননীয় মুখ্যমন্ত্রী যখন পিডব্লিউডি মিনিস্টার ছিলেন, এই সনবিল অঞ্চলের এরিয়ার রাস্তাঘাটের যে পরিবর্তন, এই পরিবর্তন মাননীয় মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মা দায়িত্ব নেওয়ার পরে হয়েছে। তাই আপনার মাধ্যমে আমাদের মাননীয় মন্ত্রীর কাছে আমি ছোট্ট একটা ডিমান্ড জানাবো, যেভাবে আমাদের দ্বীপের বিল এবার আমাদের বাজেটে
আমাদের মাননীয় মুখ্যমন্ত্রী 100 কোটি টাকা ধরিয়ে দিয়েছেন এখানে ডেভেলপমেন্টের জন্য, পর্যটনের ক্ষেত্রের জন্য। আমি আমাদের মাননীয় মন্ত্রীকে আপনার মাধ্যমে রিকোয়েস্ট করব, যেহেতু একটু নর্থ ইস্টের সেকেন্ড লার্জেস্ট বিল, আর এই সেকেন্ড লার্জেস্ট বিলের জন্য এবার বাজেটে হয়নি, আগামী বাজেটে যাতে 300 থেকে 400 কোটি টাকা ধরে যাতে এই সনবিলকে এশিয়া নয়, পুরা ভারতবর্ষ নয়, পুরা পৃথিবীর এটা পর্যটন কেন্দ্র হিসাবে রূপান্তর করা যায়, তার জন্য আপনার মাধ্যমে আমাদের মাননীয় মন্ত্রী মহোদয়ের কাছে আহ্বান রাখবো। আপনি জানেন এখানের অনেক সদস্যরা আমার এই সনবিলে ঘুরতে গিয়েছিলেন, আজ থেকে 7 মাস আগে এখানে দাদাও বসে আছেন। সনবিল দেখার পরে ওনারা বলেছিলেন যে এত সুন্দর একটা সম্পদ, এই সম্পদ আপনার সমষ্টিতে আছে, ওইটাকে আপনি কাজে লাগান। আর কয়েকদিন আগে, আজ থেকে 1 বছর আগে আমাদের মাননীয় মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মা আমার এই সনবিলে গিয়েছিলেন এবং আমাদের মাননীয় মন্ত্রী জয়ন্ত মল্ল বড়ুয়াও গিয়েছিলেন। আর আমাদের মাননীয় মুখ্যমন্ত্রী বলেছিলেন এখানে গিয়ে যে সনবিল শুধু এই রাতাবাড়ি সমষ্টির সম্পদ নয়, এই সনবিল পুরা ভারতবর্ষের সম্পদ। আর আমি আমার মাননীয় মুখ্যমন্ত্রীকে এখান থেকে আমি ধন্যবাদ জানাচ্ছি আপনার মাধ্যমে, কারণ এই প্রথম কিন্তু মুখ্যমন্ত্রী স্বাধীনতার 75 বছর পরে সনবিলে গিয়েছেন, এর আগে কিন্তু মুখ্যমন্ত্রী সনবিলে যাননি। আমি ধন্যবাদ আপনার মাধ্যমে আমাদের মাননীয় মুখ্যমন্ত্রীকে জানাবো। আপনি জানেন রাতাবাড়ি সমষ্টি এসসি সমাজের জন্য রিজার্ভ সমষ্টি, আর এই সমষ্টির জন্য এই প্রথম কোনো মুখ্যমন্ত্রী, যে সমষ্টি আমি যদি দেখি 126 নম্বর সমষ্টির মধ্যে আমার সমষ্টি 1 নম্বর সমষ্টি, আর সত্যিকার অর্থে নম্বর 1 নম্বর ছিল। আর এই কংগ্রেস আমলে এই সমষ্টি সবচেয়ে পিছিয়ে পড়া 1 নম্বর নয় 26 নম্বর সমষ্টি ছিল, মানে একদম সবচেয়ে পিছিয়ে পড়া সমষ্টি ছিল। আর এই মাননীয় মুখ্যমন্ত্রীর আশীর্বাদে আপনারা জানেন এই আগামী মার্চ মাসের 1 তারিখ আমাদের মাননীয় মুখ্যমন্ত্রী আমার সমষ্টিতে যাবেন, গিয়ে 550 কোটি টাকা ব্যয়ে মেডিকেল কলেজের শিলান্যাস করবেন। তাই আপনার মাধ্যমে আমাদের মাননীয় মুখ্যমন্ত্রীকে আমি ধন্যবাদ এবং কৃতজ্ঞতা জানাচ্ছি। কারণ আমার এই রাতাবাড়ি সমষ্টিতে ইলেকশনের সময় অনেক নেতারা যেতেন, কংগ্রেসি নেতারা গিয়ে বারবার বলতেন যে এই রাতাবাড়িকে সোনার রাতাবাড়ি বানাবো, সোনার রাতাবাড়ি বানাবো, সোনার রাতাবাড়ি বানাবো বলে কংগ্রেসি নেতারা স্বপ্ন দেখাতেন। কিন্তু এই সত্যিকার অর্থে এই স্বাধীনতার 75 বছর পরে এই প্রথম কিন্তু মুখ্যমন্ত্রী পেলাম, যে মুখ্যমন্ত্রী আমাদেরকে গিয়ে স্বপ্ন দেখিয়েছেন, শুধু স্বপ্ন দেখাননি, স্বপ্নকে বাস্তব রূপ দেওয়ার জন্য 1 তারিখ আমার সমষ্টিতে যাচ্ছেন, গিয়ে মেডিকেল কলেজের শিলান্যাস করবেন। শুধু মেডিকেল কলেজের স্পিকার স্যার, শুধু মেডিকেল কলেজের শিলান্যাস নয়, সঙ্গে 100 কোটির আসাম মালার মাধ্যমে রাস্তার শিলান্যাস করবেন এবং সঙ্গে আরও 50 থেকে 60 কোটি টাকার শিলান্যাস করবেন। তাই আমাদের মাননীয় মুখ্যমন্ত্রীকে আপনার মাধ্যমে আমি এবং ধন্যবাদ এবং কৃতজ্ঞতা প্রকাশ করছি। সঙ্গে আমাদের মাননীয় মন্ত্রীকে আবারও রিকোয়েস্ট করব আপনার মাধ্যমে যে মাননীয় মন্ত্রী আমার এই সনবিলকে নিয়ে যাতে আগামী বাজেটে বড় একটা পয়সা এখানে অ্যালটমেন্ট দেন, দিয়ে যাতে শুধু ভারতবর্ষ নয় পুরো পৃথিবীর মানুষ যাতে এই সনবিলে আসতে পারে তার ব্যবস্থা করে দিবেন মাননীয় মন্ত্রীকে আপনার মাধ্যমে অনুরোধ করব। সঙ্গে আপনি জানেন এই আগে আমরা এই যে রাস্তাঘাট না হওয়ার কারণে আগে সনবিল সম্বন্ধে মানুষ জানতো না, আর এই রাস্তাঘাট আমাদের মাননীয় মুখ্যমন্ত্রীর আশীর্বাদে হওয়ার পরে আজকের দিনও কোনো ব্যবস্থা নেই, এমন কোনো ব্যবস্থা নেই সনবিলে, তারপরেও প্রতি বছর হাজার হাজার মানুষ এই সনবিলে পর্যটনের ক্ষেত্রে যায়। তাই আপনার কাছে আবারও আমাদের মাননীয় মন্ত্রী, আমাদের মাননীয় মুখ্যমন্ত্রী বলেছেন গেস্ট হাউসের কথা, তাই আমি আমাদের মাননীয় মন্ত্রীকে বলবো যাতে এই বছরেই আমাদের সনবিলের জন্য এটা ভালো গেস্ট হাউস পাই, কারণ গেস্ট হাউস হলে মানুষ ঘুরতে গেলেও এখানে থাকার ব্যবস্থা না থাকার কারণে এখানে থাকতে পারে না। তাই আমাদের মাননীয় মন্ত্রীকে আপনার মাধ্যমে আহ্বান করবো যাতে শীঘ্র এটা গেস্ট হাউসের ব্যবস্থা করে দেন। সঙ্গে আপনি জানেন মেডিকেল কলেজ যেখানে হবে 6 থেকে 7 কিলোমিটার দূর, যাই হোক। আরে ভাই আপনার সময় তো আমি ডিস্টার্ব করিনি, কেন আপনি ডিস্টার্ব করছেন? প্লিজ অনারেবল মেম্বার, অখিল বাবু আপনি কেন ডিস্টার্ব করছেন?
কেন ডিস্টার্ব করছেন? বলেন কিছু না। আপনার এত সমস্যা কি? আমি আমার সমস্যা বিজয় মালাকার স্পিকার দিকে সাপোর্ট করেছে ওইদিকে দেখেন, ওইদিকে দেখে বলুন, ওইদিকে দেখেন, ওরাকে দেখবেন না। বলে মাননীয় স্পিকার স্যার, মাননীয় সদস্য বলে যখন আমরা সিএম বললেও ডিস্টার্ব করেন, আমরা না ওইটা বলবেন না, আপনার বিষয়টা বলবেন, বিষয়টা বলেন। আগে যে উনি বলেছেন এই যে আংটির কথা, না মনে করি বিলের সম্বন্ধে বলেন, সমস্যা দূর হবে। ভালো করে যদি উনি কুস্তি দেখান, ভালো করে যদি জ্যোতিষ দেখান, এই যে পিং পং করেন, যে এই পিং পং না এমনি আপনাকে ডিস্টার্ব দিচ্ছে, আপনি এখন বিষয় উপরে বলেন, বিষয়ের উপরে, বিষয়ের উপরে। আমার দাদা বলেছেন কামাখ্যা মন্দিরে গিয়ে ভালো করে যদি পূজা দিয়ে যদি এই আশীর্বাদ হাতে লাগান, তাহলে এই যে সমস্যা, এই সমস্যা আমরা যে মির্গি রূপ টাইপ যে সমস্যা, এই সমস্যা সমাধান হবে। ধন্যবাদ স্পিকার স্যার, আপনি আমাকে সময় দেন। ধন্যবাদ। আবারও আমার মাননীয় মন্ত্রীর কাছে আমি আরো শেষ করি না এখনো। ধন্যবাদ জন্য। দিগন্ত বর্মন। অধ্যক্ষ মহোদয়, মোৰ এটা কলিং এটেনশ্যন আছিলে 26 নম্বৰ, সেইটো মই উইথড্ৰ কৰিছোঁ। তাৰ সলনি এইখিনি মই অলপ সুযোগ দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ আপোনাক। যে আমাৰ টুৰিজিমৰ ক্ষেত্ৰত আমাৰ ইতিমধ্যে বক্তাসকলে কৈছে, মই খালি এটা কথা ক'বলৈ বিচাৰিছোঁ। অখিল গগৈয়ে এই কথাটো কৈছে যে টুৰিষ্ট আহিব লাগিলে বিশেষকৈ বাহিৰৰ পৰা আহিব লাগিব। আৰু অধ্যক্ষ মহোদয়, বিশেষকৈ দিল্লী, বাংগালোৰ, মুম্বাই, চেন্নাই, সেইবিলাক ঠাইৰ পৰা বেছিকৈ টুৰিষ্টৰ ফ্ল'টো আহে। কিন্তু এইটো কথা সঁচা যে আজিকালি এজেঞ্চিবিলাকে খুব কম ফেয়াৰত বাহিৰৰ কাণ্ট্ৰিবিলাকত আপোনাৰ তেওঁলোকে যাবলৈ সুবিধা কৰি দিয়ে। আৰু যিটো আপোনাৰ এয়াৰ ফেয়াৰটো আপোনাৰ মুম্বাই, গুৱাহাটীতকৈ থাইলেণ্ড বা আপোনাৰ এইফালে কুৱালালামপুৰ কম হৈ যায় আজিকালি ল' কষ্ট যিবিলাক এয়াৰ আছে। সেইকাৰণে অধ্যক্ষ মহোদয়, মই আমাৰ মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ যে ঘটনাটো হ'ল যে কুৱালালামপুৰ, আমাৰ ভিয়েটনাম, কম্বোডিয়া, এইবিলাক 15খন কাণ্ট্ৰিৰ এতিয়া আমি যিটো গম পাইছোঁ ভিছাটো ফ্ৰী কৰি দিছে। তাত ভিছা এপ্লাই কৰিব নালাগে, গতিকে সহজে যাব পাৰে, পাছপৰ্টখন থাকিলেই যাব পাৰে। কিন্তু আমাৰ ইয়ালৈ গুৱাহাটী অহাৰ লগে লগে প্ৰব্লেমটো হয় যে মেইনলি এয়াৰ ফেয়াৰটো বেছি। তো এয়াৰ ফেয়াৰটো যদি আমি কমাব লাগে, আমাৰ অসম চৰকাৰৰ যিটো এভিয়েশ্যন ফুৱেল আছে, সেই ফুৱেলৰ ভেটটো কমাই দিব লাগিব। ইয়াত GST নাথাকে, ইয়াত ভেট থাকে। যদি সেইটো এয়াৰ ফেয়াৰৰ যিটো কাৰণে যদি ফুৱেল যিটো থাকে এভিয়েশ্যন ফুৱেল, সেই যদি ভেটটো কমাই দিয়ে, তেতিয়া অট'মেটিক আমাৰ ষ্টেটৰ পৰা তেতিয়া টিকটৰ দামটো কমি যাব। তাৰোপৰি আমাৰ ইতিমধ্যে এই একখন আনিছে গোটেইবিলাক এই ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত। মই হোমষ্টেৰ কথা কৈছে বাৰু, এইখিনি ঠিকে আছে যে আমাৰ হোমষ্টেটো লাগিব, আমাৰ চাহ বাগান আছে। আৰু আপুনি জানিব যে বিশ্বৰ আটাইতকৈ বেছি 5টা মানদণ্ডৰ ভিতৰত 5ম মানদণ্ডৰ অসমৰ চাহপাতটো। গতিকে ইয়াতে যদি আমি পুৰণা ATCৰ যিবিলাক বাংলা আছে, ATCৰ গাৰ্ডেনবিলাকত সেই 13খন নে 14খন যি গাৰ্ডেন আছে, সেই গাৰ্ডেনৰ বাংলাবোৰক যদি আমি সেইখিনি অলপ ডেভেলপ কৰি পেলাই হোমষ্টেৰ ব্যৱস্থা কৰি দিব পাৰোঁ, নিশ্চিতভাৱে ভাল হ'ব। তাৰোপৰি মই এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ ৰুৰেল ইকনমিটো ভাল কৰাৰ কাৰণে কামাখ্যা মন্দিৰটো আমাৰ আছেই, আমাৰ বিশেষকৈ নামনি অসমৰ বা আমাৰ ৰংঘৰ, কাৰেংঘৰ এইবিলাক আছে, পবিতৰা আছে। কিন্তু অন্যান্য যিবিলাক ধৰ্মীয় পীঠস্থান আছে সেইবিলাকো আমি ডেভেলপ কৰিব লাগিব। অধ্যক্ষ মহোদয়, যে আমি দেখিছোঁ যে আজি আমাৰ ইয়াত গুৱাহাটীত আমাৰ উমানন্দ, আমাৰ কামাখ্যা দেৱালয় বা উগ্ৰতাৰা এইবিলাকতো আছে। তাৰ উপৰি একদম ওচৰতে আমি যদি দেখোঁ মদন কামদেৱ আছে, এইফালে আপোনাৰ আমাৰ বালিলেচা কালী দেৱালয়, যিটো নলবাৰীৰ কেইবাশ বছৰ পুৰণি দেৱালয়, আমাৰ বিল্লেশ্বৰ দেৱালয় আছে নলবাৰীৰ, সেইবিলাকো ডেভেলপ কৰিব লাগিব নিশ্চিতভাৱে, তেতিয়া আমাৰ টুৰিষ্টবিলাক যাব। মই লাষ্টত এটা কথা ক'বলৈ বিচাৰিছোঁ যে আজি কিছুদিন আগতে মানে এমাহমান আগতে এটা নিউজ ওলাইছিলে, সেইকাৰণে মই মাননীয় মন্ত্ৰী মহোদয়ে মই এটা 301 আনিছিলোঁ, নাহিলে। যে ইয়াত কৈছিলে যে বিনা আমানতত এপেক্স বেংকে দিছিল 30 কোটি, 500 কোটি টকা ৰাজসাহায্য লৈ গাইব হৈ গ'ল ফ্লাইবিগ। যে আপোনাৰ অসম পৰ্যটন উন্নয়ন নিগমে ফ্লাইবিগৰ বিগ চাৰ্টাৰ প্ৰাইভেট লিমিটেডৰ লগত এটা চুক্তি কৰিছিলে। চুক্তি কৰি তেওঁলোকক 30 কোটি টকাৰ ৰাজসাহায্য দিছিলে। কিন্তু আৰু আজি কিছুদিনৰ পৰা সেই ফ্লাইটবিলাক 7 নৱেম্বৰৰ পৰা সেৱা বন্ধ কৰি দিছে। এইটো উড়ান আঁচনিত আছিলে,
আৰু আমাৰ ATCCয়ে নন উৰাণত আনিছিলে, এইটো নন উৰাণত আছিলে। তেতিয়া সেইবিলাক আছিল যে শিলচৰ ডেচিন আছিল ধুবুৰী, আমাৰ ডিব্ৰুগড় আৰু এইফালে আছিল আপোনাৰ শিলচৰ, গুৱাহাটী, লখিমপুৰ, এইকেইটা আছিলে। কিন্তু বন্ধ হৈ যোৱাৰ ফলত এতিয়া যাত্ৰীসকলৰ বহুত বিপদ হৈছে। গতিকে এই ক্ষেত্ৰত আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে অলপ লাগে ষ্টাডি কৰি কওক যে এখন এই নিউজটো কিন্তু আমাৰ অসমত ওলাইছিলে, কাৰণ ইয়াত এপেক্স বেংকৰ 30 কোটি টকাৰ কথা আছে। আৰু ইয়াত এনেকুৱা এটা নিয়ম আছিলে কেন্দ্ৰীয় চৰকাৰৰ যে যেতিয়া প্লেনখন শিলচৰ যাব বা ডিব্ৰুগড় যাব, যদি যিকেইটা চিট ৰৈ যায় সেইকেইটা চিটৰ পইচাটো কেন্দ্ৰীয় চৰকাৰে দিব, ৰাজসাহাৰ্য সেইটোৱে আছিলে। এই ক্ষেত্ৰত আমি গম পোৱা নাই যে কি কাৰণত এইখন বন্ধ হৈ গ'ল বা এইখন ফ্লাইট আকৌ চলিবনে নাই অসমত। কাৰণ ইকনমিটো ভাল হ'ব লাগে, টুৰিষ্ট আহিব লাগিব, আৰু বাহিৰৰ যিবিলাক বিদেশৰ টুৰিষ্ট আহে তেওঁলোকে প্ৰায় ফ্লাইট বিচাৰে। এই ক্ষেত্ৰত মই ভাবোঁ এটা তেখেতসকলে ব্যৱস্থা কৰিব, আৰু মই খুব দীঘলীয়া নকৰোঁ। আৰু ইয়াত আমাৰ এজনে আমাৰ কমলেশ্বৰ দেৱে কৈছে যে চৰাইজ এক্টৰ কথা, হয় এইখন যিখন দ্য চৰাইজ এক্ট 1867 এইখন তেতিয়াৰ পৰা চলি আছে, বহুত পুৰণি এক্ট আছিলে। ইয়াৰ উদ্দেশ্য যে আমাৰ যিবিলাক অসমৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ বা চাব ডিভিজন হেডকোৱাৰ্টাৰ আছে, তাৰ চাৰ্কুল অফিচাৰ বা মেজিষ্ট্ৰেটবিলাকে গৈ পেলাই হোটেলবিলাক চাব লাগে যে তেওঁলোকৰ কাপোৰ কানি ঠিক ঠাক আছেনে নাই, টয়লেট ঠিকে আছেনে নাই, কিটচেন ঠিকে আছেনে নাই, সেইবিলাক চাব লাগে। সেই এখন এতিয়াও চলি আছে। হয়তো এই এক্টখনৰ লগত এইখনৰ কি মিল আছে মই সিমান ভিতৰত পৰি চোৱা নাই, কিন্তু এই ব্যৱস্থাটো আচলতে সোমাব লাগে যে এই চাফ চিকুণৰ ক্ষেত্ৰত যাতে আমাৰ যিবিলাক মেজিষ্ট্ৰেট বা সেনেকুৱা ফুড ইনস্পেক্টৰ আছে সেইবিলাকক এইটো হোটেলবিলাক চেক কৰাৰ ব্যৱস্থা কৰিব লাগে, যাতে বাহিৰৰ পৰা টুৰিষ্ট আহিলে এটা ভাল ইম্প্ৰেশ্যন লৈ যায় আৰু এটা ভাল খাদ্য তেওঁলোকে পায় বা ভাল থকাৰ সুবিধা পায়। এইখিনি মই মনোযোগ আকৰ্ষণ কৰিবৰ কাৰণে মই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। আৰু লাষ্ট এটা কথা ক'ম ছাৰ, টুৰিষ্ট গাইডৰ কাৰণে আমাৰ টুৰিষ্ট গাইড ছাৰ এটা লাষ্ট 1 মিনিট কৈছোঁ যে টুৰিষ্ট গাইড, হয় এই টুৰিষ্ট গাইডৰ কথাটো কৈছে যে আমাৰ তেখেতে চিট ডিপাৰ্টমেণ্টটো চাই আছে যে তাতে টুৰিষ্ট গাইডৰ কাৰণে কিবা এটা কোৰ্চ দিব পাৰি নেকি। যদি আমি 3 মাহ বা 6 মাহৰ টুৰিষ্ট গাইড কোৰ্চ দিব পাৰোঁ, কিছু ল'ৰা শিকিব কেনেকৈ হেৰিবিলাক আহিলে, টুৰিষ্টবিলাক আহিলে কথা ক'ব বা কি জানিব, এটা সেইকাৰণে এটা কোৰ্চ ব্যৱস্থা কৰাৰ কাৰণে তেখেতক অনুৰোধ জনাইছোঁ। থেংক ইউ। আৰুতো নালাগে আৰু হ'ব, বহুত দীঘল হৈ গ'ল আলোচনা। এটা কেইদিন ক'ব কওক, আৰু কিয় আৰামত আছে মই অধ্যক্ষ মহোদয় 2 মিনিট অলপমানে কম আছাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিলৰ লগত অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয়ে উকিয়াম নামৰ ছয়গাঁৱৰ অঞ্চলটো ভালকৈ জানে, আৰু উকিয়ামত মেঘালয়ৰ 2খন জিলা আৰু কামৰূপৰ আমাৰ এখন জিলাৰ এটা পৰ্চন আৰু এটা অত্যন্ত সুন্দৰ ঠাই। আৰু তালৈ আমি প্ৰায় 27 কিলোমিটাৰত এটা ফাণ্ড প্ৰায় 100 কোটি টকাৰ আমি কাম আৰম্ভ কৰিবলৈ গৈ আছোঁ। আৰু উকিয়ামটো ইয়াত বৃহৎ টুৰিজিম স্পটৰ কাৰণে আৰু গোটেই পিকনিকৰ কাৰণে বহুত ল'ৰা ছোৱালী যায়, বহুত মানুহ যায়, আৰু তাত যথেষ্ট প্ৰয়োজন আছে। অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয়ক মই ইয়াতে এই উকিয়াম এই বৃহৎ অঞ্চলটো টুৰিজিমৰ কাৰণে এটা ডাঙৰ প্ৰকল্প ল'বলৈ আহ্বান জনালোঁ। লগতে অধ্যক্ষ মহোদয়, চন্দিকা মন্দিৰত আমি ছিগনেচাৰ স্কিমৰ জৰিয়তে আমাৰ MLA বিলাকক দিয়া 100 কোটি টকা টুৰিজিমৰ জৰিয়তে আমি প্ৰদান কৰিছিলোঁ, আৰু তাৰ লগতে চান্দু সদাগৰৰ মেৰঘৰটো ইনক্লুড আছিল। আৰু সেইখিনি পইচাৰে অধ্যক্ষ মহোদয় আমি যেতিয়া ফাণ্ডিংটো কৰিছিলোঁ, আৰু এতিয়াও কাম চলি আছে, আমাৰ তেতিয়াৰ আৰু এতিয়াৰ লগত বহুত এটা ডিফাৰেঞ্চ আহিছে। তাৰ কাৰণে অধ্যক্ষ মহোদয় তাতে আৰু কিছু এক্সপানশ্যন কৰিব লাগে। আৰু চন্দিকা মন্দিৰৰ লগতে চান্দু সদাগৰৰ মেৰঘৰটো যিহেতু এটা পইচাৰে আমি 2টা প্ৰকল্পত কাম কৰি আছোঁ, এইটো এটা চাব লাগে অধ্যক্ষ মহোদয়। লগতে অধ্যক্ষ মহোদয়, মই এটা আৰু অনুৰোধ জনাব বিচাৰোঁ, আমাৰ দক্ষিণ কামৰূপৰ এক বৃহৎ সত্ৰ চমৰীয়া সত্ৰ এটা বহুত দীঘলীয়া ইতিহাস আছে অধ্যক্ষ মহোদয়। চমৰীয়া সত্ৰটোকো লৈ, দক্ষিণ কামৰূপৰ এই বৃহৎ সত্ৰটোক লৈ এটা বৃহৎ প্ৰকল্প তৈয়াৰ কৰিব লাগে অধ্যক্ষ মহোদয়। লগতে অধ্যক্ষ মহোদয় আৰু এটা লাইন মই টানি দিছোঁ অধ্যক্ষ মহোদয়, আমাৰ ছয়গাঁও সমষ্টি, পলাকবাৰী সমষ্টি আৰু নতুনকৈ হোৱা আমাৰ চমৰীয়া সমষ্টি, বাতাহিদিয়া চৰ, আৰু তাৰ লগতে বাতাহিদিয়াৰ লগতে ভালেকেইটা চৰ অধ্যক্ষ মহোদয়, পানীখাইটি চৰ, গৰৈমাৰী, বিলৰজান, চৰধোৱা, লতৰীয়া, চমৰীয়া, বিভিন্ন চৰকেইটা লগাই অধ্যক্ষ মহোদয়, যিহেতু আমি গ্ৰাম্য টুৰিজিমটো আমি বিচাৰি আছোঁ,
আৰু গুৱাহাটীৰ যিহেতু গাতে লাগি থকা দক্ষিণ কামৰূপৰ এইখিনি ঠাই এই বৃহৎ চৰকেইটাক লৈ এক বৃহৎ টুৰিজিমৰ প্ৰকল্প হ'ব পাৰে অধ্যক্ষ মহোদয় মই টুৰিজিম মিনিষ্টাৰে যিহেতু এইবিলাক জেগাত অহা যোৱা কৰি থাকে আৰু তেওঁ বিয়া কৰাইছে পলাশবাৰীৰ পৰা মই ভাবোঁ তেওঁ বেছিকৈ মনহে দিব লাগে এইবিলাকত উকিয়ামত তেওঁ সোমাব লাগে চমৰীয়া ধৰিব লাগে চৰৰ কথা আমি ইমান কৈ থাকোঁ চৰত এইটো হোৱা নাই সেইটো হোৱা নাই অধ্যক্ষ মহোদয় ব্ৰহ্মপুত্ৰৰ পৰা গ'লেই এই চৰখিনি পায় এই চৰখিনিক এক বৃহৎ গ্ৰাম্য টুৰিজিম গঢ়ি তুলিব পাৰে অধ্যক্ষ মহোদয় এইখিনি ইয়াত ইনক্লুড কৰিবলৈ মই অনুৰোধ জনালোঁ ধন্যবাদ শ্ৰী সুশান্ত বৰগোহাঁই অধ্যক্ষ মহোদয় আজি টুৰিজিমৰ ওপৰত আলোচনা চলি আছে আৰু বহুতে কৈছে যে টুৰিজিম এটা আমাৰ ৰেভিনিউ আৰ্নিঙৰ ডাঙৰ এটা চ'ৰ্চ আমি যদি চাওঁ হিমাচল উত্তৰাখণ্ড ছিকিম এইবিলাকে টুৰিজিমৰ ওপৰতে যথেষ্টখিনি তেওঁলোকে ৰেভিনিউ আৰ্ণ কৰিছে আমাৰ অসমখনত টুৰিজিম ডেভেলপ কৰিবলৈ হ'লে দুখিনি মানুহৰ প্ৰতি আমি লক্ষ্য কৰিব লাগিব এখিনি হ'ল বেকপেকাৰ যিবিলাকে বেকপেক লৈ টুৰিজিমক আহে বহুত ল'ৰা ছোৱালী আহে যিবিলাকে যথেষ্ট সংখ্যক তেখেতসকলে খৰচাও কৰে ইয়াত থাকি যায় আৰু এখিনি আছে হাই এণ্ড টুৰিজিম যিবিলাকক ডাঙৰ ডাঙৰ হোটেল লাগে ৰিজৰ্ট লাগে সেইবিলাকৰ নিচিনা আমাৰ ইয়াত এতিয়া অসুবিধাবিলাক কি হৈছে আমি যেতিয়া উত্তৰাখণ্ড বা এনেকুৱা ধৰণৰ অঞ্চললৈ যাওঁ তাত কুমাওঁ ৰিজনৰ কাৰণে কুমাওঁ নিগম বিকাশ নিগম বুলি এটা কুমাওঁ মণ্ডল বিকাশ নিগম বা গাড়োৱাল মণ্ডল বিকাশ নিগম এইবিলাকৰ সৰু সৰু টুৰিষ্ট লজ কিছুমান আছে যিবিলাক আমি ৱেবছাইটত গ'লে চাব পাৰোঁ আৰু তাত থকাৰ ব্যৱস্থা আমি ক'ত থাকিলে কেনেধৰণে ক'ত ফুৰিম আমি নিজেই পৰিকল্পনা কৰিব পাৰোঁ অসমৰ ক্ষেত্ৰত যদি এনেধৰণে কিছুমান পৰিকল্পনা লোৱা যায় যে থকাৰ কিছু অসুবিধা আছে এতিয়া গৈ আমি যদি এনেকুৱা জেগাত যাওঁ য'ত এখন মানে ধৰক ডিগবৈত আমাৰ দিহিংপাতকৈ আছে দিহিংপাতকাই চোৱাৰ পিছত আমি ক'ত থাকিম এই থকাৰ জেগাবিলাকো যদি আমি আগতে গম পোৱা যায় বা এনেকুৱা ধৰণৰ এটা ব্যৱস্থা যদি আমাৰ টুৰিজিমত কৰে টুৰিজিম ডিপাৰ্টমেণ্টত এটা বস্তু দেখা যায় যে টুৰিজিম ডেভেলপমেণ্ট কৰ্প'ৰেশ্যন আৰু টুৰিজিম ডিপাৰ্টমেণ্ট দুইটাৰ মাজত কেতিয়াবা মিল নাথাকে তালমিল নথকাৰ কাৰণে যিবিলাক তেওঁলোকৰ টুৰিষ্ট গেষ্ট হাউচ আছে সেই টুৰিষ্ট গেষ্ট হাউচবিলাক বাকীবিলাকে পোৱাৰ ব্যৱস্থাও নাথাকে সেইকাৰণে আমি যদি আউটচোৰ্চো কৰোঁ বা এনেধৰণে থকাৰ ব্যৱস্থা কৰোঁ যোনে বাহিৰৰ পৰা আহি পেলাই যদি তেওঁ পৰিকল্পনাটো তেনেকৈ কৰিব পাৰে তেতিয়াও আমাৰ বহুতখিনি ৰিচোৰ্চ বঢ়াৰ সম্ভাৱনা থাকে এইখিনিয়ে মই মোৰ দুআষাৰত ক'বলৈ মই ধন্যবাদ মন্ত্ৰী ডাঙৰীয়া মাননীয় অধ্যক্ষ মহোদয় আসাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024 এই বিলখন আমি বিধানসভাত উত্থাপন কৰাৰ পিছত বিভিন্ন সংশোধনী প্ৰস্তাৱ আহিল আৰু আপোনাৰ অনুমতি সাপেক্ষে সংশোধনী প্ৰস্তাৱৰ জৰিয়তে বিভিন্নজনে পৰ্যটনৰ বিষয়ৰ ওপৰত কিছু গুৰুত্বপূৰ্ণ পৰামৰ্শ দিলে মই সকলোখিনি শুনাৰ পিছত যিকেইটা এমেণ্ডমেণ্ট আহিছে সেই এমেণ্ডমেণ্টকেইটালৈ অহাৰ আগতে আপোনালোকে সদস্যসকলে কোৱা কিছু কথাৰ ধৰি কিছু কথা ক'বলৈ ওলাইছোঁ মাননীয় অধ্যক্ষ মহোদয় আমাৰ কাৰণে মই ভাবোঁ মই এজন পৰ্যটন মন্ত্ৰী হিচাপে মোৰ কাৰণে গৌৰৱৰ বিষয় এইটো যে অসমত 1867 চন তাৰমানে স্বাধীনতাৰ আগত ব্ৰিটিছৰ দিনত এখন আইন চলি আছিল যাক চৰাই আইন বুলি কোৱা হৈছিল এই চৰাই একখনৰ জৰিয়তে অসমৰ পৰ্যটন ক্ষেত্ৰখন আজিলৈ নিয়ন্ত্ৰিত হৈ আছিল মানে কেইদিনমান আগলৈ যেতিয়ালৈকে আমি ৰিপিল কৰা নাছিলোঁ তাৰমানে ব্ৰিটিছৰ দিনৰ এখন আইনে অসমৰ পৰ্যটন ক্ষেত্ৰ নিয়ন্ত্ৰণ কৰি আছিল আৰু স্বাধীনতাৰ অমৃতকালত আহি আমি সোমালোঁ আমি এবাৰো চিন্তা কৰা নাছিলোঁ যে অসমত এখন পৰ্যটনৰ কাৰণে আইন লাগে আজি অন্তত আমাৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতৰ দূৰদৰ্শিতাৰে এই চিন্তাটো আহিছে যে অসমত এখন পৰ্যটনৰ ৰেজিষ্ট্ৰেশ্যন বা পৰ্যটন ডেভেলপমেণ্টৰ কাৰণে এখন আইন লাগে 1867 চনৰ এখন আইনৰ ওপৰত চলি থকাৰ পিছত আজি যদি বিধানসভাত মই ভাবোঁ সকলোৱে একেমুখে এই কথাটো ক'ব যে এনেকুৱা এখন আইনৰ অত্যন্ত প্ৰয়োজন আজি সকলো কথাতে বিৰোধিতা কৰা অখিল গগৈয়ে কৈছে এখন দৰকাৰী আইন বেয়া সময় বুলি কৈছে কিন্তু দৰকাৰী আইন বুলি কৈছে তাতে ওলাই পৰে যে এই আইনখনৰ প্ৰাসংগিকতা কিমান আছে বেয়া সময় এইকাৰণে তেখেতে বেয়া সময় বুলি কোৱাৰ লগে লগে ৰূপজ্যোতি কুৰ্মী আহি মোক উঠি আহি কৈছে যে তেখেতে এখন অৰ্কিড গাৰ্ডেন চলায় অৰ্কিড গাৰ্ডেন ৰিজৰ্ট এখন চলায় সেই ৰিজৰ্টত বোলে আজিকালি নিৰামিষ ভাতত 500 টকা লয় নিৰামিষ ভাতত 500 টকা ল'লে ক'ত কাষ্টমাৰ যাব কাষ্টমাৰ নোযোৱা হৈছে সেইকাৰণে তেখেতে এইবিলাক টুৰিজিমটো পিছ পৰি যোৱা বুলি ভাবিছে টুৰিজিম পিছ পৰি যোৱা নাই টুৰিজিম গ্ৰথ হৈ আছে তেখেতৰ লজত তেখেতৰ ৰিজৰ্টত নোযোৱা হৈছে নিৰামিষ ভাতত 500 টকা ল'লে কোনোবাই যাব নেকি সেইটো আচল কথা ৰূপজ্যোতি কুৰ্মীয়ে অধ্যক্ষ ডাঙৰীয়া চব মিছা কথাবিলাক ইয়াত সোমাই থাকিবনে
দাদা শুনিব চব মিছা কথা কৈছে। আপোনাৰ বহুত মিছা কথা শুনিব ইমানকেইটা কথা আপুনি শুনিব লাগিব এনে আমাৰ মন্ত্ৰীজন মিছলীয়া বুলি জানোৱে কিন্তু ইয়াত ডাইৰেক্টলি মিছা কথা কৈছে পিং পং কৰি নাথাকিব বহক শুনিব লাগিব আমাৰ তাত 200 টকা ভাগ এখানে 500 টকা লৈ কৈছে আপুনি পিছৰ সুবিধা পাব একদম মিছা কথা কৈছে এইটো কাটি দিয়ক মানে ইয়াতে প্ৰতিবেদন থাকিবলৈ বেয়া হ'ব না ভুল কথা মিছা কথা কৈ আছে চাওক এখেত ইমান মিছা কথা ধিদ্ধস্ত অলপ আগতে কি ক'লে জানে ক'লে যে অসমত এয়াৰপৰ্টটোৱে আদানীয়ে ল'লে সেইকাৰণে অসমত ফেয়াৰ টিকট বাঢ়ি গ'ল ইমানটো নাজানে এয়াৰপৰ্ট চলাই আদানীয়ে ঠিক আছে এয়াৰপৰ্ট আদানীয়ে চলালে এয়াৰপৰ্টৰ লগত ফ্লাইটৰ টিকটৰ কি কথা আছে ফ্লাইটৰ এজেঞ্চিবিলাকে ইণ্ডিগোৰ টিকট টাটাৰ টিকট এয়াৰ ইণ্ডিয়াৰ টিকট গতিকে ইয়াত এয়াৰপৰ্টৰ লগত কি কথা তাৰমানে তেখেতে মিছা কথা সদনত এনেকৈ কয় মিছা কথাবিলাক এনেকৈ কয় যে এয়াৰপৰ্ট আদানীয়ে ল'লে গতিকে ফ্লাইটৰ টিকটৰ দাম বাঢ়ি গ'ল এনেকুৱা অদ্ভুত মিছা কথা আপুনিহে কয় আমি নকওঁ গতিকে আপুনি শুনাৰ ধৈৰ্য ৰাখক মিছা কথা যেনেকৈ কয় এনেকৈ সঁচা কথা শুনাৰ ধৈৰ্য ৰাখক মিছা কথা শব্দটো অসংসদীয় বুলি আমাৰ অসত্য বুলি ক'ব লাগে দুটা এক্সপান্ড কৰিব লাগে দুইফালৰ পৰা এক্সপান্ড কৰিব লাগে গোকাত অসত্য কথা কয় আৰু সেইকাৰণে সঁচা কথা শুনাৰ ধৈৰ্য ৰাখিব লাগে সঁচা কথা শুনাৰ ধৈৰ্য ৰাখক আৰু চবে শুনক চবে শুনি থাকক এতিয়া ডাঙৰ কথাটো পিছত ক'ব পাৰিব আজি এই আইনখন কিয় অনা হৈছে যে 90 বছৰ টুৰিজমত একো নাই বহুত ডাঙৰ কথা টুৰিজম অখিল গগৈ ডাঙৰীয়া আপোনাৰ এমেণ্ডমেণ্ট আছে আপুনি পিছত ক'ব পাৰিব আপুনি পইণ্ট লিখি লওক কি কি ক্লিয়াৰিফিকেশ্যন দিয়ে টুৰিজমত যদি অসমত প্লিজ মাননীয় অধ্যক্ষ মহোদয় তেখেতে কৰা কৰ্মৰ কাৰণে যে টুৰিজম নোহোৱা হৈছিল সেইটোৰ উদাহৰণ এটা মই দি থওঁ অসমত টুৰিজম পিছ পৰি থকাৰ মূল কাৰণে আছিল বন্ধ আন্দোলন সত্যাগ্ৰহ এইবিলাকে মেইন কাৰণ আছিল যোৱা 1.5 বছৰ 2.5 বছৰ ছাৰ মাত্ৰ 1.5 বছৰ আমাৰ চৰকাৰ অহাৰ প্ৰথম 1.5-2 বছৰে 2.5 বছৰ হৈ গ'ল 3 বছৰ হৈ গ'ল আন্দোলন হোৱা নাই টুৰিজমৰ গ্ৰোথ জানে টুৰিজমৰ গ্ৰোথ হ'ল 563% একমাত্ৰ আন্দোলন নোহোৱাৰ কাৰণে অসমত আন্দোলনে কিমান লছ কৰে শুনক ডাটাৰে কৈছোঁ অসমত আন্দোলনে ইমান লছ কৰে যে ডিব্ৰুগড় আৰু শিৱসাগৰ জিলাত 2.5 বছৰ অসমত কোনো আন্দোলন ধৰ্ণা হোৱা নাই তেলৰ ৰয়েলটি 1000 কোটি টকা বেছি পাইছোঁ দুখনকৈ মেডিকেল কলেজ বনাব পাৰি তেলৰ ৰয়েলটি 1000 কোটি টকা বেছি অকল দুখন ডিষ্ট্ৰিক্টৰ আন্দোলন নোহোৱাৰ কাৰণে আৰু আপুনি আন্দোলন কৰি অসমখনত কিমান ধ্বংস কৰিলে এবাৰ চিন্তা কৰকচোন আপোনাৰ আন্দোলনৰ কাৰণে জাপানৰ প্ৰধানমন্ত্ৰী অসমলৈ আহিব নোৱাৰিলে জাপানৰ প্ৰধানমন্ত্ৰী যদি আহিলেতেন আজি অসমত কিমান ডাঙৰ ৰিভলিউচন হ'লেতেন এবাৰ চিন্তা কৰক মানে ভিক্ষা দি থৈ গ'লেতেন ভিক্ষা নহয় আপোনাৰ ভিক্ষা লাগে আপুনি আকৌ বোলে বিশ্ব শক্তি আপোনালোক ভিক্ষা লাগে জাপানৰ পৰা ভিক্ষা লাগে নহয় চাওক এই কথাটো আপুনি বুজি নাপায় আপুনি অকল চাইনা মাউচেটুং নক্সাল এইবিলাক বুজি পায় বেলেগ বস্তু বুজি নাপায় নহয় বুজিব নপাৰে আৰু ইনভেষ্টমেণ্ট বিনিয়োগ বুজি নাপায় ফৰেইন ইনভেষ্টমেণ্ট বুজি নাপায় FDI বুজি নাপায় আপুনি বুজে নক্সাল আপুনি বুজে মাউচেটুং আপুনি বুজে চাইনা এইবিলাকে বুজি পায় বেলেগটো নুবুজে গতিকে সেইবিলাক বুজিয়াৰ বেলেগ বুজাৰ চেষ্টা কৰক আৰু আমি যি আনিছোঁ আপোনালোকে এতিয়া আমাৰ 2-4জন বিধায়ক সংসদৰ সদস্যই কৈছে যে য'ত ভাল পৰামৰ্শ থাকে তাত আমি মানিবলৈ একো অসুবিধা নাই আপুনি এই কথাটো স্বীকাৰ কৰিছে যে এইখন এখন দৰকাৰী আইন মই ভাল পাইছোঁ তাক আপোনাক ধন্যবাদ দিছোঁ দৰকাৰী আইন বুলি কৈছে দৰকাৰী আইন কাৰণে ইয়াক আনিছোঁ আৰু ইয়াক কি কাৰণে অনা হৈছে যে আজি পৰ্যটন ক্ষেত্ৰখনত যদি এটা নিয়ন্ত্ৰণ নাথাকে কোনো আইনে নাথাকে তেন্তে পৰ্যটন বিভাগে কাক নিয়ন্ত্ৰণ কৰিব আজি মোৰ টুৰিষ্ট ডেভেলপমেণ্ট অফিচাৰখিনি ডিষ্ট্ৰিক্ট অফিচাৰ যিসকল আছে তেওঁলোকে কণ্ট্ৰল কৰিবলৈ তেওঁলোকৰ ওচৰত কি আইন আছে একোটো আইন নাই কোনোবা এজন মানুহক গৈ যদি তেওঁ কয় তুমি এইখিনি লেতেৰাকৈ নাৰাখিবা তুমি ক'বলৈ কোন তোমাৰ কি অথৰিটি আছে লেতেৰা কৰি নাৰাখিবৰ কাৰণে তুমি ক'বৰ কোন গতিকে আইন এখন এইকাৰণে লাগে যে তাক নিয়ন্ত্ৰণত আনিবৰ কাৰণে আইন লাগে আৰু এই আইনখন এনেকুৱা আছিল যে ঘোঁৰা চলাবলৈ ব্ৰিটিছে এখন আইন বনাইছিল যে ঘোঁৰা কেনেকৈ ৰাখিব অতিথিশালা কেনেকৈ চলাব 1867ত আৰু সেই আইনেৰে আমি চলি থাকিব লাগে কোনে মানিব আমাৰ আইন গতিকে ইয়াৰ প্ৰয়োজনীয়তাৰ কাৰণে এই আইনখন অনা হৈছে যে ইয়াক কেনেকৈ নিয়ন্ত্ৰিত কৰিব পাৰি কিন্তু নিয়ন্ত্ৰণৰ মানে এইটো নহয় কৰ কাটাল আপোনালোকে যিসকলে কৰ কাটাল কৈছে এই আইনখনৰ কোনো এটা পৃষ্ঠাতো কৰৰ কথা লিখা নাই এটা পৃষ্ঠাতো কত টেক্সৰ কথা লিখা নাই য'ত টেক্সৰ কথা এটা লিখাই নাই তাত আপোনালোকে কৰ কাটালৰ কথাটো ক'ত পৰা পালে আৰু এইটোও ঠিক নন্দিতা দাস ডাঙৰীয়ানীয়ে কৰৰ কথা কৈছে নিশ্চয়কৈ বা আমাৰ শিৱামণি বৰা ডাঙৰীয়ানীয়ে কৈছে
কাৰণ কংগ্ৰেছৰ দিনত যি আইনে আনে যি কথা আহে টেক্সৰ কথা আহে বা বিভিন্ন ধৰণৰ এনেকুৱা কথা হয় যে তেওঁলোকক সৰলীকৃত কৰাৰ ব্যৱস্থা নাই আজি আমি কৈছোঁ যে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আজি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া বহি আছে তেখেতে ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টত তেখেতক সুধিলে হ'ল যে কিমানখন ৰেজিষ্ট্ৰেশ্যন কৰা বা অনলাইন কৰি এনেকুৱা কৰি থৈ গ'ল আজিকালি দ্বিতীয় অফিচত কোনো যাব নালাগে গতিকে তেখেতৰ দিনত আৰম্ভ হৈছে মই তেখেতৰ দিনত আৰম্ভ হৈছে সেইকাৰণে কৈছোঁ পৰিমল শুক্লবৈদ্যৰ পিছত আহিছে তেখেতৰ দিনত আৰম্ভ হোৱা কথাটো কৈছোঁ মই গতিকে কথাটো এনেকুৱা যে অনলাইন ৰেজিষ্ট্ৰেশ্যন বঢ়িয়াকৈ কৰিব পাৰি ইয়াত কোনো ধৰণৰ অথৰিটি ল'বৰ কাৰণে আমি যে ডাঙৰ কিবা ৰেজিষ্ট্ৰেশ্যনৰ এটা কাম আৰম্ভ ইয়াত ঘৰত বহি অনলাইনত আপুনি এখন লজ চলাব তাৰ অনলাইন চাৰ্টিফিকেটখন অনলাইন এপ্লাই কৰিব অনলাইন লৈ ল'ব আমি সেই পৰ্যন্ত চিন্তা কৰিয়ে এইখন আনিছোঁ ইয়াত আৰু আপুনি কাৰোবাৰ ওচৰত গৈ থাকিব নালাগে এতিয়া আপুনি যদি মোক পৰ্যটন মন্ত্ৰী বুলি সোধে যে অসমত কিমান লজ আছে অসমত কিমান হোটেল আছে অসমত কিমান ধাবা আছে অসমত কি কি টুৰিজিম ছেক্টৰ আছে মই ক'ব পাৰিম নেকি মোৰ ওচৰত তথ্য আছে নেকি কোনোতো নিয়ন্ত্ৰণ নাই মই নাজানোৱে কোনো ব্যৱস্থাই নাই কিমান ক'ত আছে নাজানো এই আইনখন অনাৰ লগে লগে আমাৰ ওচৰত ডাটা থাকিব এতিয়া অকল 3 ষ্টাৰ এণ্ড এবভ হোটেলৰ ওপৰত বাদ দি আমাৰ কোনো ডাটা নাই 3 ষ্টাৰৰ ওপৰৰ যিখিনি হোটেল থাকে সেইসকলে ইণ্ডিয়া টুৰিজিমত গৈ তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে আৰু সেই ডাটাটোক বাদ দি আমাৰ ওচৰত কোনো ডাটা নাই গতিকে ডাটাটো যদি থাকিব লাগে তেতিয়াহ'লে এক্ট এখন থাকিব লাগিব আইন এখন থাকিব লাগিব এতিয়া ৰাইজে যিকোনো মানুহে টুৰিজিম ছেক্টৰত কিবা কাম কৰিব লাগিলে সি লাগিলে হোটেল চলাওক সি লাগিলে লজ চলাওক সি লাগিলে ৰাফটিং কৰক সি লাগিলে পেৰাচাইলিং কৰক যি নকৰক তেওঁ এটা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব গতিকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ লগে লগে মই গম পাম মোক যদি আপোনালোকে সদনত সোধে যে অসমত কিমানে ৱাটাৰ স্পৰ্টছ কৰে মইতো ক'ব নোৱাৰোঁ ৱাটাৰ স্পৰ্টছৰ টুৰিজিম কিমানে কৰে এয়াৰ স্পেচৰ টুৰিজিম কিমানে কৰে অমুকত লজ কিমান আছে কাজিৰঙাত হোমষ্টে কিমান আছে আমিতো একোৱেই নাজানো গতিকে এই এখনৰ জৰিয়তে আমি সেই ধৰণৰ গোটেই তথ্য পাতি যাতে টুৰিজিম বিভাগৰ ওচৰত থাকে সেই ব্যৱস্থাটো এই এখনে আনিব নহ'লেতো টুৰিজিমৰ কোনো ৰেকৰ্ড আমি দিব নোৱাৰোঁ গতিকে এই ৰেকৰ্ডবিলাক ভালকৈ যাতে আনিব পাৰোঁ আৰু এই ৰেকৰ্ডৰ লগে লগে আমি কি জেগাত কি বস্তু ডেভেলপ কৰিব লগা আছে ক'ত প্ৰমোশ্যন কৰিব লগা আছে আমি গম পাম যে আজি হোমষ্টে ইমান গ্ৰ' কৰিছে হোমষ্টেৰ অকুপেঞ্চি এনেকুৱা গতিকে হোমষ্টে আৰু আমি বঢ়াব লাগে আজি হোটেলৰ ডেভেলপমেণ্ট এনেকুৱা হৈছে গতিকে সেইখিনি আমি বঢ়াব লাগে অমুকটো কৰিব লাগে আমি গম পাম কি কি টুৰিজিম ছেক্টৰ বঢ়াব লাগে গতিকে টুৰিজিম ছেক্টৰক নিয়ন্ত্ৰিত কৰাৰ কাৰণে এই ধৰণৰ আৰু টুৰিজিমৰ সকলো তথ্য পাবৰ কাৰণে এই ধৰণৰ কামখিনি কৰাৰ অত্যন্ত প্ৰয়োজন আৰু সেইকাৰণেই সময়ৰ তাগিদা আৰু স্বাধীনতাৰ ৭৫ বছৰ পাৰ হৈ যোৱাৰ পিছতো ব্ৰিটিছৰ আইন এখন চলি থকাৰ কাৰণে সেই আইনখন আমি কিছুদিন আগত ৰিপিল কৰিছিলোঁ আৰু ৰিপিল কৰাৰ পিছত এতিয়া আমি এখন নতুন আইন আনিছোঁ যি আইনত কোনো কৰ কাটালৰ কথা কোৱা হোৱা নাই আইন যেতিয়া আহিব তাত পেনাল্টিৰ কথা থাকিব সেইটো কৰ বুলি নকয় আইনত কোনোবাই কাম নকৰিলে তাক পেনাল্টি তাৰ জৰিমনা তাক জেল দিয়া ফাঁচি দিয়া এইবিলাকতো আইনত লিখা থাকিব আইনততো সেইটোৱে কাম আইনত কোনোবাই যদি ৰেজিষ্ট্ৰেশ্যন নকৰে তেওঁক কি পেনাল্টি কৰিব সেইটো লিখা আছে কিন্তু আইনত তেওঁ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ ফিজ লাগিব ইমান অমুক লাগিব সেইবিলাক গাইডলাইনত আহিব কিন্তু আমি বিচাৰিছোঁ যে সম্পূৰ্ণ সৰলীকৃত কৰি যাতে ঘৰতে বহি মানুহে সকলোখিনি কৰিব পাৰে সেই ধৰণে টুৰিজিম ছেক্টৰত আমি কাম কৰিব বিচাৰিছোঁ আৰু সেইকাৰণে ইয়াত কোনো ধৰণৰ কৰ কাটালৰ কথা আমি কোৱা নাই আৰু কৰ কাটালৰ কাৰণে এই আইনখন কৰা হোৱা নাই এই আইনখন আমাৰ গোটেই ব্যৱস্থাটোক সৰলীকৃত আৰু ব্যৱস্থাটোক নিয়ন্ত্ৰিত কৰাৰ কাৰণে কোৱা হৈছে আপোনালোক সকলোৰে পৰামৰ্শ সঁচাই আদৰণীয় কাৰণ এইকাৰণে অসমত মই এজন পৰ্যটন মন্ত্ৰী হিচাপে বিশ্বাস কৰোঁ যে অসমত এনেকুৱা এখন ঠাই নাই যাক টুৰিজিম ডেষ্টিনেশ্যন বনাব পৰা নাযায় প্ৰত্যেকে নিজৰ গাঁওখনকে টুৰিজিম ডেষ্টিনেশ্যন বনাব পাৰে অসম হ'ল তেনেকুৱা টুৰিজিম সম্ভাৱনা থকা ঠাই গতিকে সকলোৱে কয় যে মোৰ এৰিয়াটো কিয় টুৰিজিম ডেভেলপমেণ্ট নহ'ব মোৰ এৰিয়াটো কৰক মোৰটো এনেকৈ আছে মোৰ অমুক আছে অমুকত পাহাৰ আছে মোৰ ইয়াতে অমুক আছে অসমৰ ১০০% অঞ্চলেই পৰ্যটন উন্নয়ন বা পৰ্যটনৰ ডেষ্টিনেশ্যন কৰিব পৰা ঠাই অসম তেনেকুৱা ঠাই কিন্তু অসমৰ পৰ্যটন ক্ষেত্ৰখন নাগ নবৰাৰ মানুহ আটাইতকৈ ডাঙৰ কথাটো হ'ল আপোনালোকৰ দৰে আন্দোলনকাৰীবিলাকে গোটেই অসমৰ পৰ্যটন ক্ষেত্ৰখনৰ কামিহাৰ ভাঙি দিছে ৰাজহাড় ভাঙি দিছে যাৰ কাৰণে এই অৱস্থা হৈছিল এতিয়া লাহে লাহে পৰিৱেশ উন্নত হৈছে আজি আপুনি ভাৰতবৰ্ষৰ নহয় বিশ্বৰ সকলো ডেভেলপ কাণ্ট্ৰিৰ আপোনালোকে ৱেবছাইট খুলি লওক তেওঁলোকৰ ষ্টেট ৱেবছাইট যিবিলাক হোম ডিপাৰ্টমেণ্টৰ ৱেবছাইট থাকে USA UK বিভিন্ন ধৰণৰ যিমান ডাঙৰ ডাঙৰ কাণ্ট্ৰি আছে খুলি লওক তাত চাব তাত কি লেখা থাকে নৰ্থ ইষ্ট
ৰেড জোন একেবাৰে এসেনশিয়াল কাম নহ'লে তাত যাব নালাগে লিখা থাকে এসেনশিয়াল কাম নহ'লে যাব নালাগে ইয়াত মানে টেৰৰিষ্ট এক্টিভিটিজ আছে ইনসাৰ্জেন্সি আছে এই ধৰণৰ কথাবিলাক সেই ৱেবছাইটবিলাকত লিখা আছে আজিও লিখা আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় দায়িত্ব লোৱাৰ পিছতে পৰ্যটন মন্ত্ৰী হিচাপে দায়িত্ব লোৱাৰ পিছতে আমি মুখ্যমন্ত্ৰীৰ জৰিয়তে প্ৰত্যেকটা এম্বেচিলৈ আমি চিঠি লিখিছোঁ যে এইবিলাক আমাৰ পৰা আঁতৰাই দিয়ক এতিয়া অসমখন এইখন নহয় অসমখন এতিয়া শান্তিৰ ঠাই ইয়াত গণ্ডগোল নহয় আপোনালোকে আহিবৰ কাৰণে লিখক দুই এখন কাণ্ট্ৰিয়ে এতিয়া আঁতৰাইছে অকিল গৈ লিখিব লাগে আচলতে গতিকে এই যে ৰেড জোন বোলা আছিলে এই যে ৰেড জোন বুলি লিখা আছে এই যে অসুবিধাবিলাক লিখা আছে যাব নালাগে বুলি লিখা থাকে যে এসেনশিয়াল ইমাৰ্জেঞ্চি নহ'লে তাত যাব নালাগে কোনোবা এখন কাণ্ট্ৰিত যেতিয়া হোম ডিপাৰ্টমেণ্টৰ ৱেবছাইটত লিখা থাকিব যে এসেনশিয়াল নহ'লে যাব নালাগে কোন দেশৰ মানুহ আহিব কিয় আহিব এই কথাবিলাকে আছিল আমাৰ সমস্যা আজি তাক মখিমূৰ কৰাৰ কাৰণে এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰৰ লগত আলোচনা কৰা হৈছে মুখ্যমন্ত্ৰীৰ দ্বাৰা ডিঅ' লেটাৰ লিখা হৈছে সকলোতে এই ধৰণে কিছুমান কাম আমাৰ কৰা হৈছে যিবিলাক আপোনালোকৰ দৰে নকৰাকৈ আমি ঢোল পিটি নাথাকোঁ কৰিও কোৱা নাই আপোনালোকক আজি বিধানসভাত কথাখিনি ওলাইছে কাৰণে কৈছোঁ এইবিলাক হ'ল আচল কাম আন্দোলন নোহোৱা হ'ব লাগিব ৱেবছাইটবিলাকত ভালকৈ লিখা হ'ব লাগিব অসম সম্পৰ্কে অসমৰ ভাল কথা লিখা কথাবিলাক আপোনালোকেতো ভাল কথা অসমত লিখাব নোৱাৰে বেয়া কথাবিলাক লিখি আন্দোলন কৰে মানুহৰ গাত জুই লগাই দিয়ে এইবিলাক কামে কৰে মানুহৰ গাত জুই লগাই দিলে কোনোবা ইয়ালৈ আহিব নেকি গতিকে আপোনালোকেতো অসমখন শেষ কৰি থৈছে এই অসমখন গঢ়াৰ দায়িত্ব আমি লৈছোঁ আৰু সুন্দৰভাৱে কৰিম আপুনি মাত্ৰ দূৰৰ পৰা চাই থাকক হাল্লা নকৰিব আন্দোলন নকৰিব হাল্লা নকৰিব গঢ়াৰ দায়িত্ব আমাৰ ওপৰতে দিয়ক আপুনি যিবিলাক কথা কৈছে ভাল কথা ক'লে আমি মানি ল'ম কিন্তু আপোনাৰ এই লছ কি বুলি কয় এইটো ৰিজৰ্টটোত লছ হ'ল বুলি কি টুৰিজিমৰ লছ হ'ল নেকি আপোনাৰ ৰিজৰ্টত লছ আপুনি জানে কিয় হৈছে আপোনাৰ ৰিজৰ্টত 500 টকা নিৰামিষ ভাত কৰিব নাযায় মানুহ আমি কি কৰিম আমিতো তাত মানুহ ধৰি নিব নোৱাৰোঁ কিন্তু কাজিৰঙাৰ পৰ্যটক বাঢ়িছে অসমৰ পৰ্যটক বাঢ়িছে ৰেকৰ্ড হৈছে কাজিৰঙাত ফৰেষ্ট মিনিষ্টাৰক সোধক তেওঁৰ তাত ডাটা থাকে ফৰেষ্ট মিনিষ্টাৰে ডাটা দিব তেওঁৰ তাত ডাটা থাকে যে কিমানজন পৰ্যটক ভিতৰত যায় অসমত এইবাৰ হায়েষ্ট ৰেকৰ্ড কৰি কাজিৰঙাত পৰ্যটক গৈছে অল ৰেকৰ্ড ব্ৰেক কৰিছে এই বছৰ অল ৰেকৰ্ড ব্ৰেক কৰিছে সোধক কাৰণ ডাটা ক'ত থাকে যোনে চাফাৰী কৰে যোনে জিপচিত উঠে সেইবিলাক ডাটা থাকে সেই ডাটা অল ৰেকৰ্ড ব্ৰেক কৰিছে যোৱা লাষ্ট ইমান বছৰৰ ৰেকৰ্ড এইবাৰ ব্ৰেক কৰিছে তাৰমানে কাজিৰঙাত এতিয়া আপোনাৰ অৰ্কিড পাৰ্কত বা আপোনাৰ ৰিজৰ্টত যোৱা আমি কি কৰিম মানুহতো গৈছে মানুহতো টুৰিষ্ট বাঢ়িছে তাতকৈ ডাঙৰ কথাটো হ'ল অসমৰ বহুত বেলেগ বেলেগ পৰ্যটন ক্ষেত্ৰ ডেভেলপ হৈছে এতিয়া কাজিৰঙা কেন্দ্ৰিক পৰ্যটন অসমত হৈ থকা নাই অসমত পৰ্যটন এতিয়া বেলেগ বেলেগ ডেভেলপমেণ্ট হৈছে কিয় আমি কাজিৰঙাত যদি সাষ্টেইনেবল টুৰিজিম কৰিব লাগে কাজিৰঙাত বেছি মানুহ আৰু আনিব নালাগে যি আহিছে ইমানে এনাফ এতিয়া হাই এণ্ডলৈ যাব লাগে কাৰণ তাত জংঘলত বেছি মানুহ আহিলে সেই যিটো বৈচিত্ৰ্য এইটো নোহোৱা হৈ যাব গতিকে এতিয়া আমি আৰু বেলেগ বেলেগ জেগা ডেভেলপ কৰিব লাগে যদি আপুনি ভাবি আছে যে আপোনাৰ ৰিজৰ্ট চলিবৰ কাৰণে অকল কাজিৰঙাই ডেভেলপ হ'ব লাগে সেইটো আমাৰ লক্ষ্য নহয় অসমৰ চব জেগাই ডেভেলপ হ'ব লাগিব কাজিৰঙা হ'ব লাগিব মানাহ হ'ব লাগিব পবিতৰা হ'ব লাগিব দিহিং পাটকা হ'ব লাগিব ডিব্ৰু চৈখোৱা হ'ব লাগিব চব হ'ব লাগিব ঠিক আছে আমাৰবিলাকো হ'ব লাগিব এইটো ক'ব লাগিব আপুনি দক্ষিণ কামৰূপ চণ্ডিকা দেৱালয় একদম আপুনি ক'ব লাগিব এইখিনি হ'ব লাগিব উল্লেখ কৰিব লাগিব এতিয়া কথাটো হ'ল যে এই কথাবিলাক আমি যদি সকলোৱে উপলব্ধি কৰোঁ যে হয় আমাক পৰ্যটন আগবাঢ়িব লাগিব আৰু আমাৰ চৰকাৰে পৰ্যটনৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিছে এটা সময় মইতো পৰ্যটন মন্ত্ৰী বেছি দিন নহয় কিন্তু পৰ্যটন নিগমৰ অধ্যক্ষ আছিলোঁ মই যেতিয়া অধ্যক্ষ হৈছিলোঁ মোৰ ওচৰত মানুহ কিয় আহিছিল জানে নাই যে আমাৰ মন্দিৰটোত এটা লেট্ৰিন দিব লাগে টয়লেট দিব লাগে আৰু 3 লাখ টকা ছাবচিডি পাই অসম বিকাশ যোজনাৰ গাড়ী দিব লাগে সেয়া আছিল মোৰ প্ৰথম কাম মই প্ৰথম চেয়াৰমেন হওঁতে মই ভাবিলোঁ যে এইটোৱে টুৰিজিম ডিপাৰ্টমেণ্টৰ কাম নেকি যে টয়লেট বিচাৰি আহে গাড়ী বিচাৰি আহে এইটোৱে কাম নেকি আজি অসম পৰ্যটন উন্নয়ন নিগমে হেলিকপ্টাৰ চলায় চাৰ্টাৰ চলায় বুজি পালে অসম পৰ্যটন নিগমৰ আজিৰ তাৰিখত অজস্ৰ লজ যিবিলাক লজ যিটো সময়ত আমি টয়লেট বনোৱাত ব্যস্ত আছিল পৰ্যটন নিগমে এতিয়া অসম পৰ্যটন নিগমে 30 কোটি 40 কোটি 50 কোটি টকাৰ ডাঙৰ ডাঙৰ লজ বনায় 2 লাখ টকাৰ টয়লেট বনোৱা অৱস্থাৰ পৰা এতিয়া 30 কোটি টকা আজিও কাজিৰঙাত যদি চাই আহে পৰ্যটন নিগমৰ কাম চলি আছে আপোনাৰ ধাবাখনৰ ওচৰতে চাই আহিব কিমান টকাৰ কাম চলি আছে অকল সেইখিনি চাই আহিলে হ'ল
কিমান টকাৰ কাম চলি আছে গতিকে 2 লাখ টকা 1.5 লাখ টকা 1 লাখ টকাৰ টয়লেট বনোৱাৰ পৰা 30 কোটি টকা সেইবিলাক কংগ্ৰেছৰ দিনৰ কাম আমাৰ দিনৰ কামবিলাক হ'ল 10 কোটি 20 কোটি 30 কোটি লজ এই ধৰণে কাম হৈছে গতিকে এই কথাবিলাক স্বীকাৰ কৰিব এতিয়াও মই নকওঁ যে অসমৰ পৰ্যটন ক্ষেত্ৰত আৰু কৰিবলগীয়া নাই এইটো নহয় বহুত কৰিবলগীয়া আছে অসমৰ পৰ্যটনৰ হিচাপবিলাক এটা নন্দিতা বাইদেৱে কৈছে যে 2 কোটি 60 লাখ টকা ৰেভিনিউ এতিয়া মানুহে যদি বুজি নাপায় 2 কোটি 60 লাখ টকা হ'ল অসমৰ টুৰিষ্ট লজৰ ৰেভিনিউ অসমৰ টুৰিষ্ট লজৰ ৰেভিনিউটো টুৰিজিমৰ ইনকাম নহয় আপুনি যদি কয় যে টুৰিজিমৰ ইনকাম কিমান 2 কোটি 60 লাখ টকা টুৰিজিমৰ ইনকাম নেকি লজ কেইটা যিটো ৰেভিনিউ আহে সেইটো হিচাপ দিছে লজৰ ৰেভিনিউ হিচাপটো আপুনি টুৰিজিমৰ ইনকাম বুলি ক'ব নেকি টুৰিজিমত অসমৰ জিডিপিৰ কণ্ট্ৰিবিউশ্যন কিমান কওকচোন অখিল গগৈ ডাঙৰীয়া বহুত জানা মানুহ বুলি ভাবে কওক এতিয়া আপুনি কওক টুৰিজিমৰ জিডিপি কিমান অসমত জিডিপিৰ কণ্ট্ৰিবিউশ্যন কিমান কওক আপুনি টুৰিজিম ছেক্টৰত থাকে গতিকে টুৰিজিম ছেক্টৰত থকা হিচাপে আপোনাকে সুধিছোঁ যে অসমত টুৰিজিমৰ জিডিপি কণ্ট্ৰিবিউশ্যন কিমান নাজানে ইণ্ডিয়াত কিমান ওলাওক আপোনাক যে এই পুৰিয়া মাৰিবৰ কাৰণে মানুহবিলাকে দিয়ে আপুনি প্ৰজ্যোৎ হাজৰিকাক ক'লে যে লিখি নিদিলে ক'ব নোৱাৰে আপুনি ঘৰত 5খনমান জলঙা লৈ আহিলে নাভাবিব যে আপুনি পঢ়া শুনা কৰা মানুহ জীৱনত এই আমি যেতিয়াৰ পৰা ৰাজনীতি কৰিছোঁ তেতিয়াৰ পৰা পঢ়া শুনা কৰা কম কৰোঁ কাৰণ সময় নাপাওঁ কিন্তু আপুনি যিমান পঢ়া শুনা কিতাপ পঢ়িছে মই ৰাজনীতি কৰাৰ আগত তাৰ 3 গুণ কিতাপ পঢ়িছোঁ গতিকে আপোনালোকে আমাক নাভাবিব যে আমি পঢ়া শুনা নকৰা মানুহ বুলি এই ধৰণৰ কথা আপুনি নক'ব যে বিজু হাজৰিকাক ক'লে আপোনালোকক বেলেগে লিখি দিয়ে আমাক কি বেলেগে লিখি দিয়ে নেকি ইমানখিনিতো মগজু আছে ইণ্টাৰনেটত চাইও ক'ব পাৰোঁ লিখিবও পাৰোঁ পঢ়িবও পাৰোঁ গতিকে আপুনি নিজক এগাল জলঙাত যে কাগজ লৈ আহে কিতাপ লৈ আহে 50খনমান কিতাপ লৈ আহি ভাবে নেকি যে মই বিৰাট অভিজ্ঞ মানুহ এক চাইজ ডাঙৰ চোলা পিন্ধিলে সজোৱা নহয় সজা হ'বৰ কাৰণে সজা হ'ব লাগিব চেণ্ডেল আৰু এক চাইজ ডাঙৰ চোলা পিন্ধিলে সজা হ'ব নোৱাৰি আপোনালোকে সেই ধাৰণাবিলাকৰ পৰা আঁতৰি যাওক যে এক চাইজ ডাঙৰ চোলা পিন্ধিম চেণ্ডেল পিন্ধিম গতিকে মই সজা মানুহ সজা তেনেকুৱা হয় নেকি অৰ্কিড পাৰ্ক ছাৰ মোকো ক'বলৈ দিব লাগিব অধ্যক্ষ ডাঙৰীয়া মোকো ক'বলৈ দিব লাগিব আকৌ কিয় ক'ব আপুনি মোক পাৰ্চনেলি গালি পাৰি আছে মই বিৰাট গালি দিম এবাৰ গালি দিব লাগিব আপুনি এতিয়া অৰ্কিড পাৰ্ক চলাই মাল কামাই আৰু সজাগিৰি দেখাই পেলাই এক চাইজ ডাঙৰ চোলা পিন্ধো হাৱাই চেণ্ডেল পিন্ধো এইটোৰে নহ'ব আপোনাৰ আচল ৰিয়েলিটি মানুহে জানিব লাগিব আচল ৰিয়েলিটি জানিব লাগিব গতিকে এই ৰিয়েলিটিবিলাক জানিব লাগিব হয় নে নহয় ছাৰ পাৰ্চনেল এটেক কৰিব নালাগে প্লিজ হ'ব অকল পলিচিৰ ওপৰত আলোচনা হওক হয় পলিচিৰ ওপৰত ক'ব নালাগে হয় বিলৰ ওপৰত ভাষণৰ ওপৰত কৈ দিবা পলিচিৰ ওপৰতো কম আপোনাৰ কথাখিনি কম মই এতিয়া কথাটো হ'ল যে আপোনালোকে যিখিনি কথা কৈছে যে পৰ্যটন ক্ষেত্ৰখন বঢ়াব লাগে সেইকাৰণে আজি কামবিলাক আগবাঢ়িছে আজি আপোনাৰ শিৱসাগৰত কিমান টকাৰ কাম চলি আছে ৰংঘৰত এইখিনিতো মনত আছে 100 কিমান কোটি 148 হ'ল জিডিপিটো আপোনাক কৈ থৈ দিওঁ অসমৰ জিডিপিত টুৰিজিমৰ কণ্ট্ৰিবিউশ্যন হ'ল 6.23% আৰু ভাৰতবৰ্ষত টুৰিজিমৰ কণ্ট্ৰিবিউশ্যন কিমান অভাৰঅল ইণ্ডিয়াত 5.8% তাৰমানে ইণ্ডিয়াৰ তুলনাত অসম টুৰিজিম কণ্ট্ৰিবিউশ্যনত অলপ আগত আছে গতিকে এনেকৈ নক'ব যে অসমৰ টুৰিজিমটো একেবাৰে শেষ হৈ গ'ল এনেকুৱা ধৰণৰ এটা ধাৰণা নিদিব কাৰণ বহুত মানুহে বহুত অঞ্চলবিলাক ঘূৰা নাই যেনেকৈ এতিয়া আমাৰ বাইদেৱে বটদ্ৰৱা বহুত দিন যোৱাই নাই গতিকে বটদ্ৰৱাত কি হ'ল গম নাপায় দুহটা যে গেষ্ট হাউচ হৈ গ'ল গমেই নাপায় আপুনি বহুত দিন নিদিলে দেখোন আমাক যি নহওক আপুনি আপোনাৰ নিজৰ সমষ্টি পাৰ্মিশ্যন দিব ল'ব লাগে আজিকালি এনেকুৱা হৈছে নিজৰ সমষ্টিতে সমষ্টিৰ কাৰণে যেতিয়া খবৰ দিব লাগে বুলি ভাবে সমষ্টিৰ মানুহক আমাক খবৰ নিদিয়ে আমি নলবাৰীত যি হ'লেও যাওঁ গতিকে সমষ্টিত তেখেতৰ 200টা মানুহ থাকিব গেষ্ট হাউচ হৈ গ'ল তেওঁ গমেই নাপালে এতিয়া এবাৰ অলপ আগতে আমাৰ ৰচিদ মণ্ডল ডাঙৰে ৱাটাৰ বেক ৱাটাৰ টুৰিজিমৰ কথা ক'লে এবাৰ ডিব্ৰু চৈখোৱালৈ গৈ আহিব তাত কেনেকুৱা বেক ৱাটাৰ টুৰিজিম আমাৰ প্ৰাইভেট ছেক্টৰে কৰি আছে চাই আহিব ৰিভাৰ ক্ৰুজ কেনেকৈ চলাই আছে কি কৰি আছে অসমত কৰি আছে মানুহে মই নকওঁ অকল চৰকাৰী ছেক্টৰত নহয় গভৰ্ণমেণ্ট ছেক্টৰ বুলি নকওঁ প্ৰাইভেট ছেক্টৰ এবাৰ ডিব্ৰু চৈখোৱা গৈ চাই আহিব ৱাটাৰ লেভেলত মানে ৰিভাৰ ক্ৰুজ ৱাটাৰ টুৰিজিম কেনেকৈ কৰি আছে বগীবিলত এবাৰ গৈ চাই আহিব গতিকে এনেকুৱা নহয় কাৰণ বহুত মানুহে আমি ঘূৰি থকা নাই গম নাপাওঁ কিছুমান প্ৰাইভেট ছেক্টৰত বহুত ডাঙৰ ডেভেলপমেণ্ট বা ভাল কাম আমাৰ টুৰিজিম ছেক্টৰত কৰি আছে মই এটা পৰ্যটন মন্ত্ৰীৰ কাৰণে মোক নিমন্ত্ৰণ জনাব আহে ইনগ্ৰেশ্যন কৰিব কয় কোনোবাই ক'লে কিবা ছাবচিডি বিচাৰে বিভিন্ন ধৰণৰ কাগজ আহি থাকে কাৰণে মই গম পাওঁ আপোনালোকে সেই কথাখিনি গম নাপাব যে নোপোৱাটো স্বাভাৱিক কাৰণ আমাৰ ভাল কথাবিলাকো বহুত বেছি পাব্লিচিটি নহয় আন্দোলনবিলাক যেনেকৈ পাব্লিচিটি হয়
বাকী কথাবিলাক পাব্লিচিটি নহয় গতিকে বহুত টুৰিজিমৰ ভাল কামবিলাক পাব্লিচিটি নহয় আমি সেইকাৰণে গম নাপাওঁ গতিকে এই কামবিলাক আমি পাব্লিচিটি কৰিব লাগিব যে অসমত টুৰিজিমৰ কাম বহুত হৈছে কিন্তু আৰু বহুত কৰিব লগা আছে অসমত প্ৰত্যেকখন ঠাই যেহেতু টুৰিজিম ডেষ্টিনেশ্যন হ'ব পাৰে তাৰ মানে কিমান কাম আমি কৰিব পাৰোঁ টুৰিজিমত আজি অসমত 500 কোটি টকাৰে কামাখ্যা মন্দিৰৰ কৰিডৰ নিৰ্মাণ হৈছে এইটোতো টুৰিজিমৰে কাম কামাখ্যা মন্দিৰৰ 500 কোটি টকাৰ যেতিয়া কৰিডৰ হৈ উঠিব আপুনি যিটো 10,000 মানুহৰ কথা কৈছে মই কৈছোঁ ডেইলি 50,000 মানুহ আহিলেও তাত কোনো ধৰণৰ অসুবিধা নহকে চাব পাৰিব আজি বৰদোৱাত 168 কোটি টকা 188 crores ইমান ডাঙৰ প্ৰজেক্ট সেইটো টুৰিজিমৰে প্ৰজেক্ট টুৰিজিমৰ কাৰণেতো কৰা হৈছে এই যিবিলাক কথা এইবিলাক টুৰিজিমৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে আজি ৰংঘৰৰ পৰা সকলো ঠাইতে এনেকুৱা ধৰণে টুৰিজিমৰ ডেভেলপমেণ্টৰ কাৰণে কাম কৰা হৈছে আৰু এইটো কথাও ঠিক যে টুৰিজিমৰ যিখিনি প্ৰমোচনেল কাম হয় সেইখিনি আমি বেছি অসমৰ বহিৰাজ্যত কৰোঁ কাৰণ অসমততো পাব্লিচিটি কৰি লাভ নাই অসমৰ মানুহকতো আমি অসমত নিমন্ত্ৰণ নজনাওঁ গতিকে দিল্লীত যেতিয়া পাব্লিচিটি হয় দিল্লীত যোৱা মানুহে দেখিব দিল্লীৰ ক'ৰবাত যদি মেট্ৰ' ট্ৰেইনত অসমৰ পৰ্যটনৰ কথা লাগে সেইটোতো আপুনি ইয়াতে নেদেখিব নহয় মুম্বাইত যদি ডাঙৰ হোৰ্ডিং লাগি থাকে তাত যদি পাব্লিচিটি হয় তো আপুনিতো নেদেখিব জিটিভি বাংলাত যদি আমাৰ পাব্লিচিটি চলে আপুনিতো নেদেখিব নহয় গতিকে এই নেদেখা কথাবিলাক নচলা বুলি নাভাবিব যে নেদেখা কাৰণে চলা নাই এইটো নহয় চলি আছে পাব্লিচিটি আমি বাহিৰত য'ত কৰিব লাগে তাত কৰি আছোঁ কাৰণ বাহিৰৰ পৰা মানুহ এইবিলাক এতিয়া চাওক এতিয়া টুৰিষ্টবিলাকৰ এনেকুৱা ইনফৰমেশ্যন থাকে যে কোনখন ষ্টেটৰ পৰা আহিছে কোন অঞ্চলৰ পৰা আহিছে কোনখন জিলালৈ আহিছে সকলো ডাটা থাকে আৰু এই ডাটাবিলাক লাষ্ট 3 বছৰৰ বা 5 বছৰৰ 10 বছৰ এবাৰ কম্পেয়াৰ কৰি চাব ডাটা লাগিলে আপোনালোকক দি দিম কোন জিলাৰ পৰা কোন ৰাজ্যৰ পৰা কিমান টুৰিষ্ট আহিছে আমাৰ তাত ডাটা আছে লৈ ল'ব কম্পেয়াৰ কৰি চাব যে গুজৰাটত আজিৰ পৰা 3 বছৰ আগত গুজৰাটৰ পৰা কিমান মানুহ আহিছিল আজি গুজৰাটৰ পৰা কিমান আহে মধ্যপ্ৰদেশৰ পৰা কিমান আহিছিল আজি কিমান আহে এতিয়া আমি অকণমান হাই এণ্ড টুৰিজিমৰ কাৰণে যাব খুজিছোঁ এইকাৰণে যে অসমৰ বিশেষকৈ ৱাইল্ড লাইফ চেঞ্চুৰীবিলাক মাছ টুৰিজিমৰ কাৰণে নহয় মাছ টুৰিজিম কৰিলে আমাৰ ৱাইল্ড লাইফ চেঞ্চুৰীবিলাকত ভৱিষ্যতৰ দিনৰ কাৰণে ভাল নহয় গতিকে আমি বিচাৰোঁ যে অলপ হাই এণ্ড টুৰিজিম ৱাইল্ড লাইফ চেঞ্চুৰীবিলাকত হওক আৰু বাকী এৰিয়াবিলাকত ৰিলিজিয়াছ ডেষ্টিনেশ্যন বাকী এৰিয়াবিলাকত মাছ টুৰিজিম হওক কামাখ্যালৈ ডেইলি 50,000 মানুহ আহক অসুবিধা নাই কিন্তু কাজিৰঙালৈ যদি ডেইলি 5,000 মানুহ অহা হয় তেতিয়া কাজিৰঙা হৈ নাথাকিব কাজিৰঙাত একেবাৰে লিমিট কৰি ৰাখিবলৈ যে ইমানে মানুহ আহিব পাৰিব সেই কথাবিলাক বিজ্ঞানসন্মতভাৱে আজি চিন্তা কৰা হৈছে আৰু সেই ধৰণে পৰ্যটন ক্ষেত্ৰৰ কাম কৰা হৈছে কাম কৰিবৰ কাৰণে আমাক এটা ব্যৱস্থা লাগিব আজি টুৰিজিম ছেক্টৰত এই ধৰণৰ বিনিয়োগ কিয় হৈছে যে টুৰিজিমক আমি ইণ্ডাষ্ট্ৰী হিচাপে ঘোষণা কৰিছোঁ কেইদিনমান আগত আপোনালোকে জানে টুৰিজিমক আমি ইণ্ডাষ্ট্ৰী হিচাপে ঘোষণা কৰিছোঁ ইণ্ডাষ্ট্ৰী হোৱাৰ লগে লগে অসমত যিকোনো ধৰণৰ বিনিয়োগ কৰিলে 30% কেপিটেল ছাবচিডি পাব আজি লজ এটা খুলিলেও কেপিটেল ছাবচিডি পাব ৰিভাৰ ক্ৰুজ এখন আনিলেও কেপিটেল ছাবচিডি পাব ৱাটাৰ পাৰ্ক এখন খুলিলেও কেপিটেল ছাবচিডি পাব এতিয়া আপোনালোকে তাৰ মাজত এটা এমেণ্ডমেণ্ট দিছে যে অসমত ছাৰ্ভিচ প্ৰভাইডাৰসমূহ অসমৰ হ'ব লাগে কোনোবাই অখিল গগৈ ডাঙৰ দিছে যে অসমত হেড অফিচ থাকিব লাগে তাৰমানে অসমত কি বাহিৰৰ বিনিয়োগ হ'ব নালাগে নেকি এইটোতো বিনিয়োগে বন্ধ কৰি দিব আপোনালোকে যি এমেণ্ডমেণ্ট দিলে সেই এমেণ্ডমেণ্ট শুনিলেতো মানুহৰ বিনিয়োগ বন্ধ হৈ যাব আজি তাজে হোটেল বনাইছে কি তাজে হোটেল বনাব নালাগে হায়াতে হোটেল বনাইছে কাজিৰঙাত বনাব নালাগে নেকি আপোনালোকে এমেণ্ডমেণ্ট দিলে যে অসমৰ মানুহ হ'ব লাগে ছাৰ্ভিচ প্ৰভাইডাৰ কংগ্ৰেছে এমেণ্ডমেণ্ট দিলে অসমৰ মানুহ হ'ব লাগে আপুনি এমেণ্ডমেণ্ট দিলে যে ছাৰ্ভিচ প্ৰভাইডাৰৰ হেড অফিচজন অসমত হ'ব লাগে এইটো কিবা এমেণ্ডমেণ্ট হ'ল নেকি কওকচোন এইটো যদি এমেণ্ডমেণ্ট হয় তেতিয়াহ'লে অসমত টুৰিজিম কেনেকৈ ডেভেলপ হ'ব এতিয়া টুৰিজিমৰ ডেভেলপমেণ্টৰ কথা কয় দীঘলী পুখুৰী 2009 চনৰ পৰা লিজত চলি আছে অসমত লিজ লৈ চলাই আছে অসমৰে এজন মানুহ পানেৰীত তেওঁৰ গাৰ্ডেন আছে এখন ডাঙৰ চাহ বাগান থকা মানুহ তেওঁ আহিলে যে তেওঁ ইণ্ডিয়াত সাবৰমতী কলিকতা এনেকুৱা ভাল ভাল ৰিভাৰ ফ্ৰণ্টবিলাক তেওঁ চলায় ভাল মেনেজমেণ্ট কণ্ট্ৰেক্ট আমি মেনেজমেণ্ট কণ্ট্ৰেক্ট তেওঁক দিলোঁ যে দীঘলী পুখুৰীটো ডেভেলপ কৰি তাত সুন্দৰভাৱে মানুহৰ সা সুবিধাবিলাক দিব লগে লগে ইয়াৰে বিধায়ক সদস্য বহুত কেইজনে ক'লে যে দীঘলী পুখুৰী টুৰিজিম ডিপাৰ্টমেণ্টে বিক্ৰী কৰি দিলে দীঘলী পুখুৰী মেনেজমেণ্টটো 2009 চনৰ পৰাই মেনেজমেণ্ট কণ্ট্ৰেক্ট চলি আছে কোনোবা লোকেল মানুহে চলাই আছিল এতিয়া সেইজনৰ লোকেল সেইজনৰ কোনো বাহিৰৰ মানুহ নহয় পানেৰীত গাৰ্ডেন থকা এজন চাহ বাগানৰ মালিক অসমত 2টা জেনেৰেশ্যন 3টা জেনেৰেশ্যন চাহ বাগান চলাই আছে তেওঁৰ যিটো কোম্পানী তেওঁৰ অফিচটো মুম্বাইত তেওঁ সাবৰমতী চলায় তেওঁ
মানে আমাৰ ৱেষ্ট বেংগলত ধুনীয়া ৰিভাৰ ফ্ৰণ্ট চলায়, তেওঁ আহিলে দীঘলী পুখুৰীটো চলাবৰ কাৰণে। অসমত এনেকুৱা হৈচৈ লগাই দিলে যে দীঘলী পুখুৰীটো বিক্ৰী কৰি দিলে, অসম চৰকাৰে দীঘলী পুখুৰী বিক্ৰী কৰি দিলে। আবেগ মানুহৰ, আৰু এই আবেগৰ কাৰণে আমি ক'ব লগা হ'ল যে নিদিওঁ, আমি দীঘলী পুখুৰীত আমি লিজত নিদিওঁ, নিজে চলাম। টুৰিজিম ছেক্টৰত প্ৰাইভেট ইনভেষ্টমেণ্ট লাগিব, প্ৰাইভেট মেনেজমেণ্ট লাগিব, তেতিয়া ডেভেলপ হ'ব। এই কথাবিলাক আমাৰ মানুহে বুজিও নুবুজাৰ ভাওজোৰে এইকাৰণে যে অসমত এটা অশান্তিকৰ পৰিৱেশ কৰি ৰাখিব লাগে। এই বাস্তৱ সত্যবিলাকৰ মাজেৰে টুৰিজিম আগবঢ়াব লাগিব, আৰু তাকো আমি চেলেঞ্জ হিচাপে ল'ম। আৰু সেই চেলেঞ্জেৰে টুৰিজিম আগবাঢ়ি যাব। যেনেকৈ 564% বাঢ়িছে, তেনেকৈ প্ৰতি বছৰে বাঢ়ি যাব। তাৰো নিশ্চয়তা আপোনালোকক আমি দিব খোজোঁ যে হয়, আমি বঢ়াই নিম, সুবিধা আমি দিম, ইনফ্ৰাষ্ট্ৰাকচাৰ আমি বনাম, প্ৰাইভেট ইনভেষ্টমেণ্ট আমি আনিম, সুন্দৰভাৱে আমি প্ৰাইভেট ইনভেষ্টমেণ্ট আনি ইনভেষ্টৰসকলক সা সুবিধা দিম, আৰু তাৰ জৰিয়তে আমি টুৰিজিম ছেক্টৰটো ডেভেলপ কৰিম। আপোনালোকৰ পৰামৰ্শবিলাক যদি তেনেকুৱা হয়, আমাৰ ক'বলগীয়া একো নাই। আজি বিলখন আনিছোঁ, বিলখনত আমি আনিছোঁ মাত্ৰ টুৰিজিম ছেক্টৰটো ৰেগুলেশ্যন কৰিবৰ কাৰণে, আৰু এই ৰেগুলেটিং অথৰিটি হিচাপে আমি যাতে সকলোখিনি আমি নিয়ন্ত্ৰিত কৰি টুৰিজিম ছেক্টৰটোক ষ্টেপ বাই ষ্টেপ আগবঢ়াই নিব পাৰোঁ। এতিয়া মই আপোনালোকৰ এমেণ্ডমেণ্ট কেইটাৰ ওপৰত ক'ব বিচাৰিছোঁ যে আপোনালোকে যিকেইটা এমেণ্ডমেণ্ট আহিছিল, এই এমেণ্ডমেণ্ট কেইটাৰ ওপৰত আপোনালোকে বিভিন্নজনে এমেণ্ডমেণ্ট দিছে। এতিয়া প্ৰথম এমেণ্ডমেণ্ট আপোনালোকে ক্লজটোত দিছিলে আমাৰ নন্দিতা দাস আৰু তেখেতৰ সহযোগীসকলে যে আমি ছাৰ্ভিচ প্ৰভাইডাৰবিলাকক মাষ্ট বি ৰেজিষ্টাৰ বুলি ক'ব লাগে। তাত ডেফিনেশ্যন আমি লিখিছোঁ, ডেফিনেশ্যনত লিখিছোঁ যে হোটেল অমুক অমুক এইবিলাক হ'ল ছাৰ্ভিচ প্ৰভাইডাৰ। তাৰ লগত লিখিছোঁ যে এইখিনি ৰেজিষ্টাৰ কৰাই হওক বা নকৰাই হওক, চবকে আমি ছাৰ্ভিচ প্ৰভাইডাৰ বুলি ধৰিম। নহ'লে যোনে ৰেজিষ্টাৰ নকৰিব তাৰ ওপৰত কোনো আইনগত ব্যৱস্থাই নাই আনিব নোৱাৰিম। কাৰণ ৰেজিষ্টাৰ নকৰাসকলক ছাৰ্ভিচ প্ৰভাইডাৰ বুলি ধৰিলেহে আমি আইনগত ব্যৱস্থাটো তেওঁৰ ওপৰত আনিব পাৰিম। নহ'লে ৰেজিষ্ট্ৰেশ্যন নকৰিলেতো তেওঁৰ আইনগত ব্যৱস্থাই নাহিব, কাৰণ তেওঁ ছাৰ্ভিচ প্ৰভাইডাৰ ৰেজিষ্ট্ৰেশ্যনে কৰা নাই। কিন্তু ৰেজিষ্ট্ৰেশ্যনটো কম্পালচৰি বুলি আমি লিখিছোঁ। ৰেজিষ্ট্ৰেশ্যন যদি তেওঁ 3 মাহৰ ভিতৰত নকৰে, চলি থকা মানুহেও তেওঁৰ ওপৰত পেনাল্টি হ'ব। গতিকে ইয়াত আপুনি যিটো এমেণ্ডমেণ্ট বিচাৰিলে যে ৱেডাৰ ৰেজিষ্টাৰ এজ ছাচ অৰ নট, তাৰ সলনি মাষ্ট বি ৰেজিষ্টাৰ, এইটোৰ কোনো মিনিং নাই, কাৰণ সেইটো কৰাৰ প্ৰয়োজন। সেইকাৰণে আমি ছাৰ্ভিচ প্ৰভাইডাৰৰ ডেফিনেশ্যনে লিখিছোঁ তাত। তাৰপিছত অখিল গগৈ ডাঙৰীয়া এটা ক্লজ আনিছে ক্লজটোত যে এৰস্পৰ্টছ এণ্ড এৰস্পৰ্টছৰ লগত আপুনি লগত লগাই দিব দিছিল ৰাফটিং, হেলিস্কি এণ্ড বাংকি জাম্পিং। ৰাফটিংটো আপুনি ভাল ছাজেশ্যন দিছে, কাৰণ অসমত ৰাফটিং চলে, কিবা কাৰণত আমি ৰাফটিংটো তাত লিখা হোৱা নাছিল, গতিকে ৰাফটিংটো আমি সোমাই দিম। হেলিস্কি আৰু বাংকি জাম্পিং যিহেতু আমাৰ ইয়াত নচলে, গতিকে সেই দুটাৰ সলনি এণ্ড চিমিলাৰ এক্টিভিটি বুলি আমি একচেপ্ট কৰি লৈছোঁ। ৰাফটিং এণ্ড চিমিলাৰ এক্টিভিটি বুলি ক'লে চব সোমাই যাব। আজিৰ তাৰিখত হেলিস্কি আমাৰ ইয়াতে নাই, বা বাংকি জাম্পিঙো আমাৰ ইয়াত নাই, ভৱিষ্যতলৈ যদি আহে গতিকে এইবিলাকৰ আওতাৰ ভিতৰত আহিব। গতিকে আপোনাৰ ৰাফটিংটো আমি মানি লৈছোঁ, আৰু তাৰ লগত এণ্ড চিমিলাৰ এক্টিভিটি বুলি ক'লে সকলো সোমাই থাকিব। গতিকে ইয়াত মোৰ আপত্তি কৰিব লগা নাই। আপুনি ভাল কথা কৈছে, ভালটো শুনি ল'ম, তাত কোনো আপত্তি নাই, কিন্তু উল্টা কথা ক'লে নুশুনো। এতিয়া আপুনি ইয়াতে লিখিলে ক্লজটোত মিনছৰ ঠাইত ইনক্লুড কৰিব লাগে, ঠিক আছে, মিনছৰ ঠাইত ইনক্লুড কৰিব লাগে, কিন্তু দুটা ইনক্লুড হৈ যাব। গতিকে ইনক্লুডটো এটা ইনক্লুড লিখিলে হ'ল। আপুনি যিটো এমেণ্ডমেণ্ট দিছে তাত মিনছ ইনক্লুড মানে ইনক্লুড হৈ যাব। গতিকে ইনক্লুড শব্দটো মিনছটো কাটি দিম, ইনক্লুড হৈ থাকিব, কোনো অসুবিধা নাই। মিনছ ইনক্লুড একে মিনিঙে কৰিব। এতিয়া আপুনি আৰু এটা এমেণ্ডমেণ্ট দিছিল টাউটিং মিনছ এণ্ড ইনক্লুড। টাউটিং বুলি ক'লে এইটো, আৰু তাত আৰু ইমান ধৰণৰ কথাখিনি লিখিব লাগে। টাউটিং মানে কি, ঠগবাজি, ইটো যিবিলাক টাউটিং, টুৰিজিমত টাউটিংটো তেনেকৈ ইউজ হয়। গতিকে ইয়াত আৰু সেই মিনিংটোতে ক্লিয়াৰ হৈ আছে ইয়াত। গতিকে এই এমেণ্ডমেণ্টটোৰ বহুত বেছি প্ৰয়োজন নাই, কাৰণ টাউটিং বুলি ক'লে সেইখিনিয়ে মিনিং কৰে। তাৰপিছত আপুনি অখিল গগৈ ডাঙৰীয়া এটা দিছে যে পাৰ্চন এণ্ড অপাৰেটিং। তাত আপুনি আৰু এটা ইনক্লুড কৰিব বিচাৰিছে যে অৰ এণ্টিটি ৱিং অৰ প্ৰপ'জ টু অপাৰেট। ভাল, আমি অকল অপাৰেট কৰি থকা বা প্ৰপ'জ যোনে অপাৰেটিং কৰি আছে তেওঁলোকক ইনক্লুড কৰিব বিচাৰিছোঁ। আপুনি ক'লে যে এণ্টিটি ৱিং, তাৰমানে মালিকজনকো ইনক্লুড কৰিব লাগে, সেইটোৱে নহয় জানো? এণ্টিটি ৱিং মালিকজনকো ইনক্লুড কৰিব লাগে, এণ্ড প্ৰপ'জ টু অপাৰেট, যোনে কৰিব খুজিছে তেওঁকো ইনক্লুড কৰে। য়েছ, আপোনাৰ এইটো মই মানি লৈছোঁ, এইটো ছাজেশ্যন, এইটো আমি মানি লৈছোঁ যে এইখিনি কৰিব পাৰি। আপোনাৰ দুটা এমেণ্ডমেণ্টত মোৰ কোনো অসুবিধা নাই, এই দুটা মানি ল'ব পাৰি, দিব পাৰি। পিছত আপুনি যিখিনি লিখিলে আমাৰ
এখেতসকলক মই একে আষাৰে ক'লোঁ যে আমাৰ কংগ্ৰেছে যিটো এমেণ্ডমেণ্ট দিছে যে অসমত ৰেজিষ্টাৰ হ'ব লাগে, অসমৰ মানুহ হ'ব লাগে, অসমৰ ভোটাৰ লিষ্টত নাম থাকিব লাগে, এই কথাটো সম্ভৱ নহয়। কাৰণ অসমৰ মানুহক যদি আমি অকল বিনিয়োগটো বা ছাৰ্ভিচ প্ৰভাইডাৰসকল অসমৰে হ'ব লাগিব, তেতিয়াহ'লে টাটা ক'ৰ পৰা আহিব, তেতিয়া হায়াত হোটেল ক'ৰ পৰা আহিব, তেতিয়াহ'লে ভাল ভাল ডাঙৰ ডাঙৰ এজেঞ্চিবিলাক ভাল ভাল যিবিলাক ৱৰ্ল্ড লেভেলত বা ইণ্টাৰনেশ্যনেল লেভেলৰ ইনভেষ্টৰ তেওঁলোক অসমত কেনেকৈ আহিব? এইটো গতিকে এইটো মানিব পৰা বিধৰ নহয়। আৰু অখিল গগৈ ডাঙৰীয়া হেড অফিচৰ কথা কৈছে, হেড অফিচৰ ইয়াত থাকিব লগা তেনেকুৱা হ'লেতো ইনভেষ্টমেণ্ট নাহিবই, গতিকে এইটোও মানিব পৰা বিধৰ নহয়। তাৰপিছত আপুনি লিখিছে ক্লজ 5ত এণ্ড ফি ৱৰ্ড মিনিমাল, কাৰণ আমি ফিজৰ কথা লিখাই নাই, গতিকে মিনিমাল ফিজৰ কথাটো কোৱাৰ কোনো যুক্তিয়ে নাই। ফিজৰ কথা আৰু এইটো ঠিক যে আমাৰ যিখিনি অপাৰেশ্যন গাইডলাইন আহিব, এই অপাৰেশ্যনেল গাইডলাইনত এইবিলাক লিখা থাকিব। আৰু মই বিধানসভাত মন্ত্ৰী হিচাপে আপোনাক একেবাৰে সুন্দৰভাৱে কৈ থৈছোঁ যে এইখিনি একেবাৰে সৰলীকৃত, ঘৰত বহি মানুহে অনলাইনত ৰেজিষ্ট্ৰেশ্যন কৰিব, অনলাইনত চাৰ্টিফিকেট ল'ব, আৰু একেবাৰে নমিনেল ফিজ, যিটো ফিজ নাম মাত্ৰহে দিব লাগে, সিমানেই একেবাৰে নমিনেল ফিজত আমি চলাম। তাত কোনো এনেকুৱা ধৰণৰ ফিজৰ অপাৰেশ্যনেল গাইডলাইনত মই ক্লিয়াৰ কৰি দিম। এতিয়া মই মানে মন্ত্ৰী হিচাপে আপোনাক ক্লিয়াৰ কৰি দিছোঁ যে আমি কোনো ধৰণৰ ফিজ বা টেক্স লগোৱাৰ কাৰণে এইখন অনা নাই। নিয়ম মাফিক যিটো একেবাৰে মিনিমাম ফিজ থাকে আৰু অনলাইনতে কৰা, অনলাইনতে চাৰ্টিফিকেট লোৱা, যাতে তেওঁলোকৰ কোনো ধৰণৰ এই কাৰ্ডৰ কাৰণে বেলেগ বেলেগ ক'ৰবাত অফিচত যাব লাগিলে সময় নষ্ট হ'ল, চাৰ্টিফিকেটখন ওলাব লাগিলে। আৰু আমি লিখিয়ে দিছোঁ যে এনেকুৱাবিলাকত 2 মাহৰ ভিতৰত দিব লাগিব, 2 মাহৰ ভিতৰত নিদিলে তেওঁ নিদিয়াজনৰ ওপৰতো আমি পেনাল্টি বা অফিচিয়েল হেৰি কৰিব পাৰিম বুলি 2 মাহৰ এটা টাইমো লিখা আছে। গতিকে যোনে এপ্লাই কৰিব তেওঁ হয় ৰিজেক্ট হ'ব লাগিব, একচেপ্ট হ'ব লাগিব 2 মাহৰ ভিতৰত। গতিকে সেই ধৰণৰ কথাখিনিও ক্লিয়াৰলি লিখা আছে। আপুনি ইয়াতে এটা এৰিয়া দিছিল যে ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত 2 মাহৰ ঠাইত 1 মাহ কৰিব দিছিল। যিহেতু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এক্টবিলাকত মানে এনেকুৱা ধৰণৰ কথাবিলাক 2 মাহে টাইম দিয়া থাকে, আমি সেইটোকে ফ'ল' কৰিছিলোঁ। যদি সকলোৱে হাউচে কয় যে 2 মাহ নহয় এমাহতে দিব লাগে, আচলতে এমাহত কেতিয়াবা কেতিয়াবা অসুবিধা হয়, কাৰণ এইটো এটা প্ৰচেছ থাকে। গতিকে আমি 60 ডেজৰ ৰাখিছোঁ, আৰু এনেকুৱাবিলাকত 60 ডেজে থাকে সাধাৰণতে। তাৰপিছত ৰিনিউৱেলৰ ঠাইত আপোনালোকে 6 ইয়াৰ প্ৰপ'জ কৰিছিল 3 ইয়াৰ্ছৰ ঠাইত, কিন্তু 6 ইয়াৰ্ছটো মই ভাবোঁ যে বেছি দীঘলীয়া টাইম। 3 ইয়াৰ্ছটো ঠিকে আছে। অন্যান্য ৰিনিউৱেল কাৰণ আমি 1 বছৰত ৰিনিউৱেল কৰা নাই, 3 ইয়াৰ্ছ কৈছোঁ। 6 ইয়াৰ্ছ হ'লে কেতিয়াবা বহুত মেজৰ সেই সময়তে সেই 6 বছৰত বহুত বেলেগ ধৰণে ডেভেলপ হৈ যাব পাৰে। সেইকাৰণে 3 ইয়াৰ্ছটো মই ভাবোঁ যে সেইটোৱে 3 ইয়াৰ্ছটো আমি সেইকাৰণে ৰাখিছোঁ, 6 ইয়াৰ্ছটো আমি মানিব খোজা নাই। আপোনালোকে ছেফটি অডিট কমিটিত যিখিনি লিখিছে any 5 or 4 member of the respective adventure tour activities and respective tourism bodies such as Tour Operator of Assam and Hotel Restaurant Association of Assam, এনেকুৱা ধৰণে যিকেইটা বা চেপ্টাৰ অফ ইণ্ডিয়ান এছ'চিয়েশ্যন টুৰ অপাৰেটৰ, আচলতে কেইটামান তেনেকুৱা এছ'চিয়েশ্যন বা অপাৰেটৰক যদি আমি স্পেচিফিকেলি এখন এক্টত লিখি দিওঁ, সেইটো বৰ ঠিক কথা নহয়। আমি লিখিছোঁৱে যে ইয়াৰ মানে any 2 or 1 member of respective adventure tour activities, এই এক্টিভিটিছ থকা যিকোনো মানুহ আমি 2জন ল'ম। তাৰ কাৰণে টুৰ অপাৰেটৰ আছাম বা অমুক, কাৰণ এই এছ'চিয়েশ্যনবিলাকৰ লগত 100% মানুহ জড়িত হৈ থকা নাই। অসমৰ টুৰিজিম ছেক্টৰৰ 100% মানুহ এইকেইটা এছ'চিয়েশ্যনত জড়িত হৈ থকা নাই। গতিকে কোনোবা 2-এটা এছ'চিয়েশ্যনৰ মানুহ লোৱা এই ধৰণৰ কথাটো মানিব পৰা বিধৰ নহয়। আপুনি এটা টেকনিকেল কমিটিৰ কথা আমাৰ AUDF-ৰ যিটো আছিল আপোনালোকে নিজেই ক'লে, গতিকে ইয়াত প্ৰয়োজনীয়তা মই দেখা নাই। আৰু ইয়াত যিটো এপিল কমিটিৰ ৰিভিজনৰ কথা কোৱা হৈছে, কাৰণ এপিল কমিটি এখনৰ এপিল কমিটিৰ মেইন মানুহজন বা এপিলেট অথৰিটিটো ডাইৰেক্টৰ টুৰিজিম, তাৰ ওপৰত ৰিভিজনৰ কাৰণে আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী হওক, আমাৰ এডিশ্যনেল চিফ ছেক্ৰেটাৰী হওক, ক'ৰবাত কেতিয়াবা ৰিভিজনৰ প্ৰয়োজন হ'ব কাৰণে এটা ৰিভিজন, তাত এপিলৰ ওপৰত এপিলটো হ'ব নালাগে। গতিকে এপিলৰ ওপৰত ৰিভিজন কমিটি এখন আমাৰ ৰখা হৈছে। গতিকে এইটোতো বিশেষ সংশোধনী কৰিব লগা কথা নাই। ষ্টেটিষ্টিকেল ইনফৰমেশ্যনত আপোনালোকে পেনাল্টিৰ কথাটো দিব দিছিলে, আমি পেনাল্টিৰ কথাটো লিখা নাই। আৰু পেনাল্টি অপাৰেশ্যনেল গাইডলাইনত কোনোবাই ষ্টেটিষ্টিকেল ইনফৰমেশ্যন নিদিলে
পেনাল্টিটো কি হ'ব সেইটো অপাৰেশ্যনেল গাইডলাইনত আহিব গতিকে আপুনি 10,000 এটা লিখি দিছিলে আমি 10,000 লিখিব বিচাৰে নাই আৰু মই ভাবোঁ যে এইটো 10,000 নহয় 1,000 মানতে ৰাখিব লাগে আমি 10,000 ভাবাই নাই আমিতো অপাৰেশ্যন গাইডলাইনত 1,000তে ৰাখিম বুলি ভাবিছোঁ তাৰ উপৰি পেনাল্টি অফ ডিফল্ট অফ ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত আপোনালোকে 10 to 5 কৰিব দিছিলে 2 to 1 কৰিব দিছিলে 2 to 1 কৰিব দিছিলে এইটো আচলতে যেহেতু পেনাল্টি এইটো ফিজ নহয় পেনাল্টিটো যদি অলপ বেছিকৈ নলওঁ তেতিয়াহ'লে মানুহৰ সেই ভয়টো বা সেই ধৰণৰ ব্যৱস্থাটো নাথাকিব সেইকাৰণে আমি 10ৰ ঠাইত বদলাব খোজা নাই আপোনালোকে 10 to 5 কৰিব কৈছিলে 50% কৰিব কৈছে এতিয়া আমি পেনাল্টিটো যি ৰাখিছোঁ তাতে ৰাখিব বিচাৰিছোঁ গতিকে এইখিনিয়ে আছিল আপোনালোকৰ মেজৰ ৱাৰ্ড ইন লাইন 7 ৱাৰ্ড ৰেগুলেটিং ৰেগুলেটিংটো আপোনালোকে ডেভেলপিং গতিকে ডেভেলপিং নহয় এইটো ৰেগুলেটিঙে লাগিব শব্দটো ৰেগুলেটিং হ'লে বেছি খাপ খাব গতিকে এই গোটেই কথাখিনি যিকেইটা এমেণ্ডমেণ্ট দিছিলে মই দুটা এমেণ্ডমেণ্ট নিজেই মানি লৈছোঁ যে এই দুটা এমেণ্ডমেণ্ট অখিল গগৈ ডাঙৰীয়াৰ এমেণ্ডমেণ্ট দুইটা এমেণ্ডমেণ্ট মই মানি লৈছোঁ বাকীখিনি এমেণ্ডমেণ্ট দিব পৰা বিধৰ নহয় গতিকে মই আপোনালোকক কাৰণ অন্য হওক নহওক অন্ততঃ টুৰিজিম এখন আনোতে মই পুংখানুপুংখভাৱে চাই আনিছোঁ যিমানখিনি পাৰোঁ যে এই এখনেৰে কেনেকৈ টুৰিজিম ছেক্টৰটো সামলি ল'ব পাৰি আৰু এই এখনৰ জৰিয়তে কেনেকৈ টুৰিজিম ডেভেলপমেণ্টত এতিয়া চাওক কেইদিনমান আগতে আমি আছাম টুৰিজিম পলিচি 2023 কৰিলোঁ পলিচি এটা কৰিলোঁ যদি এক্ট এখন নাথাকে পলিচিখন আমি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে তাত কিছুমান টেকনিকেল অসুবিধা আছে সেইকাৰণে আমি পলিচিও কৰিলোঁ ইণ্ডাষ্ট্ৰিও ডিক্লেয়াৰ কৰিলোঁ আৰু টুৰিজিম এক্টো কৰিলোঁ এই গোটেইখিনিত আপোনালোকে সহযোগিতা দিয়াৰ লগে লগে মাত্ৰ আপোনালোকে আন্দোলন ধৰ্ণা চৰ্ণা নকৰিব টুৰিজিম বাঢ়ি যাব চিন্তা কৰিব নালাগে টুৰিজিম বঢ়াই নিয়াৰ যিখিনি কাম আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত সুন্দৰভাৱে কৰি গৈ আছোঁ কেৱল ধৰ্ণা আন্দোলন অসমখনক বেয়া ইমেজ এটা দিয়া বাহিৰত বেয়াকৈ দেখুওৱা এই ধৰণৰ যিটো পৰিৱেশ এই পৰিৱেশটো নোহোৱা হ'লে অসমৰ টুৰিজিম ছেক্টৰ দোপে আগবাঢ়ি যাব আৰু অসমৰ টুৰিজিম এনেকুৱা এটা ছেক্টৰ যে প্ৰতিখন গাঁও প্ৰতিটো অঞ্চল টুৰিজিম ডেষ্টিনেশ্যন হ'ব পাৰে ৰমেন দাই দীপৰ বিলৰ কথা কৈ থাকে এইবাৰ পায়ে গ'ল নহয় 100 কোটি টকা দীপৰ বিল বনিয়ে যাব আমাৰখিনিও ক'ব লাগিব গতিকে সেই ধৰণে আজি আমাৰ বিজয় মালাকৰ ডাঙৰীয়াই সুন্দৰভাৱে তেওঁ সোণবিলৰ কথা কৈছে হয় এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ৱাটাৰ বডি ডেভেলপ কৰিব লাগে কৰা হৈছে কাম আৰম্ভ কৰা হৈছে আজি সোণবিলত 1000 মেগাৱাট সোলাৰ প্ৰডাকশ্যনৰ কাৰণে সোণবিলৰ কথা কোৱা হৈছে তাৰমানে য'ত 1000 মেগাৱাট সোলাৰ প্ৰডাকশ্যন কৰাব পৰা এখন ঠাই হ'ব তাততো টুৰিজিম লাহে লাহে মানে তাতেই ডেভেলপমেণ্ট হৈ যাব ডেভেলপমেণ্ট তেনেকৈ হয় ইটোৰ লগত সিটো জড়িত গতিকে সেই ধৰণে ডেভেলপমেণ্টবিলাক আগবাঢ়ি যাব মই ভাবোঁ যে আমাৰ যিখিনি এমেণ্ডমেণ্ট আপোনালোকে ক'লে সেইখিনি মানিব পৰা এমেণ্ডমেণ্টখিনি কৈছোঁ আৰু আপোনালোকৰ যিখিনি ছাজেশ্যন আছিল যে নিশ্চয়কৈ এতিয়া অখিল গগৈ ডাঙৰীয়াই যিটো অদ্ভুত যুক্তি দিলে যে আদানীয়ে ল'লে কাৰণে টিকটৰ ফিজ বাঢ়ি গ'ল সেইটোতো নহয় যদি এভিয়েশ্যনৰ ফুৱেলৰ চাৰ্জৰ কাৰণে বাঢ়িছে তাত আমি কথা পাতিব লাগে আমাৰ চৰকাৰ তাতো এগ্ৰী আছে এনেকুৱা নহয় কিন্তু মই আপোনালোকে বিশেষকৈ অখিল গগৈ ডাঙৰীয়াই মই কোৱাৰ পিছত মই আমাৰ উৎপল বৰুৱা তেখেতৰো চিনাকি তেখেতক মই এতিয়া ডাটা দিব দিছোঁ যে লাষ্ট 3 মাহত অন্য ছেক্টৰৰ লগত আমাৰ ছেক্টৰৰ কিবা ফ্লাইটৰ ভাড়া বাঢ়িছে নেকি এটা কম্পেৰেটিভ ষ্টেটমেণ্ট দিবৰ কাৰণে মই অলৰেডি তেওঁক কৈ দিছোঁ 2 এদিনৰ ভিতৰত ষ্টেটমেণ্ট আহিব মই চাম যদি হয় যে আমাৰ ইয়াতে ফ্লাইটৰ ফি আৰু কিবা বাঢ়িছে তাক কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি তাৰ কাৰণে কি কৰিব পাৰি আমাৰ যদি চৰকাৰৰ ক'ৰবাত কিবা কৰণীয় হ'লে তাক কমাব পাৰি সেইবিলাক আমি এগ্ৰী কৰি লওঁ যে হয় তেনেকুৱা যদি হৈছে আমি কমাব লাগে কিন্তু তেওঁলোকে অস্বীকাৰ কৰিছে কৈছে যে এনেকুৱা হোৱা নাই অল ছেক্টৰৰ দৰে এনেকুৱা যে প্ৰথম টিকটটো এনেকুৱা যে যেতিয়া ফ্লাইটৰ ৰাছ বেছি থাকে আমাৰ ছেক্টৰটো হ'ল ইণ্ডিয়াৰ 10 বিজিয়েষ্ট এয়াৰপৰ্ট অসমৰ গুৱাহাটী এয়াৰপৰ্ট হ'ল ভাৰতবৰ্ষৰ 10ম বিজিয়েষ্ট 10 বিজিয়েষ্ট এয়াৰপৰ্ট 10 বিজিয়েষ্ট এয়াৰপৰ্টত যেতিয়া টিকট নাপায় মানুহে লাষ্টৰ ফালে যিবিলাকে টিকট কাটে সেইবিলাক অলপ হাই ৰেটত যায় কেতিয়া যদি সেই হাই ৰেটটোক ধৰি পেলাই কয় যে অসমত দিল্লীৰ পৰা অহা ফ্লাইটৰ 20,000 টকা হৈছে মুম্বাইৰ পৰা অহা 25,000 টকা হৈছে সেই লাষ্টত আগদিনাখন কাটা 2 ঘণ্টা আগত কাটা মানুহটোৱে 20,000ত কাটে কিন্তু প্ৰথম কাটা মানুহটোৱে 3,000তে কাটে 4,000তে কাটে সেইকাৰণে এই ধৰণৰ তেওঁলোকে স্বীকাৰ কৰিছে যে আমাৰ বিজিয়েষ্ট এয়াৰপৰ্ট মানে লাষ্টৰ ফালে আমাৰ টিকটৰ ৰেটটো লাষ্টৰ মানুহখিনি বাঢ়ি যায় আৰু সেইটোক আমি যদি বেঞ্চমাৰ্ক হিচাপে ধৰোঁ সেইটো বেঞ্চমাৰ্ক নহয় প্ৰথম যোনে টিকট পায় সেইবিলাকে
আমাৰ যে লেবাৰ ক্লাছটো বেংগলোৰলৈ যায়, আজিকালি এয়াৰপৰ্টত যায়, এইবিলাক ষ্টেটিষ্টিক্সটো মই দিয়া নাই। এয়াৰত যায়। আপুনি এনেকৈ থাকিলে নহ'ব ইয়াত। চাওক, এতিয়া এই ষ্টেটিষ্টিক্সটো মই হ'ব, দিয়া নাই। আমি টেক আপ কৰোঁ আৰু বিলটো। ইণ্ডিয়াৰ 10 বিজিএষ্ট এয়াৰপৰ্ট বুলি ষ্টেটিষ্টিক্সটো মোৰ নেকি? হ'ব, থেংক ইউ। চবে জানে 10 নম্বৰ বিজিএষ্ট এয়াৰপৰ্ট। গতিকে এই ষ্টেটিষ্টিক্সবিলাকে কি কৈ আছে? এই ষ্টেটিষ্টিক্সবিলাকে হৈছে যে তাৰমানে ক'ৰবাত টুৰিষ্ট আহিছে, মানুহ আহিছে। গতিকে এই কথাবিলাক আপোনালোকে যিবিলাক পজিটিভ কথা আমি মানিবৰ কাৰণে ৰেডি আছোঁ। আজি আমাৰ সুশান্ত বৰগোহাঁই ডাঙৰীয়াই কৈছে যে যেনেকৈ কুমাও ৰেজিমেণ্ট বা তেনেকুৱা ধৰণৰ লজ চজৰ ডেভেলপমেণ্ট আছে, আমিও এই কথাবিলাক আলোচনা কৰিছোঁ। আমি অসমত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত আলোচনা চলাই আছোঁ যে ফৰেষ্ট বাংলোবিলাকত আমি এটা কৰ্পৰেশ্যন কৰি ফৰেষ্ট এণ্ড টুৰিজিমে এই বাংলোবিলাকৰ জইণ্ট অপাৰেশ্যন মেইনটেনেঞ্চ কৰি তাত আমি মানুহ ৰাখিব পাৰোঁ নেকি? কাৰণ ফৰেষ্ট বাংলোবিলাকৰ দৰে ধুনীয়া টুৰিষ্ট ডেষ্টিনেশ্যন নাই, ইমান ধুনীয়া জেগাত আছে, কিন্তু তাত কিছুমান টেকনিকেল অসুবিধা আছে, ফৰেষ্ট এক্টৰ কথা আছে, এইবিলাক আমি কেনেকৈ সমাধান কৰিব পাৰোঁ। এইবাৰ আমি হোমষ্টেত ক্লাষ্টাৰ বেচিছত হোমষ্টে দিছোঁ। একোখন ঠাইত একেলগে 10টা হোমষ্টে দিছোঁ আৰু তেওঁলোকক ক্লাষ্টাৰ হিচাপে তেওঁলোকে চলোৱাৰ ব্যৱস্থা, কাৰণ এটা ছিংগুল হোমষ্টে হ'লে কেতিয়াবা তেওঁলোকে বুকিং টুকিং ইত্যাদিৰ ক্ষেত্ৰত প্ৰব্লেম হয়। আৰু এই ক্লাষ্টাৰ হোমষ্টেটো অপাৰেশ্যনলি এটা গ্ৰুপত কেনেকৈ কৰিব পাৰি যে কাৰোবাৰ হোমষ্টেত যদি মানুহ কমো আছে, তেওঁলোকে এটা পইচা যাতে এজ এ কোঅপাৰেটিভ বা এজ এ গ্ৰুপ হিচাপে লৈ সেইখিনিৰে এৰিয়াটোৰ মেইনটেনেঞ্চ বা এৰিয়াটোৰ চাফ চিকুণতা ৰাখে, সেই ধৰণৰ কামখিনি কেনেকৈ কৰিব পাৰি, সেই ধৰণৰ মডেল কিছুমান আমি হোমষ্টেত আনিব বিচাৰিছোঁ। এইবাৰ আমি 5টা তেনেকুৱা ক্লাষ্টাৰত হোমষ্টে দিব বিচাৰিছোঁ, য'ত সাধাৰণতে হোটেল বা তেনেকুৱা ধৰণৰ লজ নাই। তেনেকুৱা ঠাইবিলাকত আমি তেনেকুৱা 5টা হোমষ্টে গ্ৰুপত 10টা হোমষ্টে একেলগে। এই বছৰ আমি 50টা হোমষ্টে বনাম, য'ত 5টা ক্লাষ্টাৰত বনাম, একেলগে 10টা হোমষ্টে থাকিব আৰু তেওঁলোকৰ অপাৰেশ্যনটো একেলগে জইনলি যাতে কৰাৰ সুবিধা পায়। আৰু আমি